মাননীয় অধ্যক্ষ মহোদয়, Question number 121. Huh? Oh, sorry. উত্তৰ সদনত দিয়া আছে। Sorry. আজি অবিচৰি আছে। চলিত বিধানসভা অধিৱেশনৰ কালছোৱাৰ ভিতৰত ৰাজ্যখনে 3জনকৈ প্ৰতিত হত্যা ব্যক্তিক হেৰুৱালে। প্ৰথমতে হৰে কৃষ্ণ মহন্ত যোৱা ইংৰাজী 19 জুলাই 2021 তাৰিখে সত্ৰীয়া সংস্কৃতিৰ অন্যতম সাধক ঐতিহ্যমণ্ডিত বৰঙাজুলি সত্ৰৰ আটা হৰে কৃষ্ণ মহন্তদেৱে এই লীলা স্মৰণ কৰে। 1926 খ্ৰীষ্টাব্দত বৰপেটা জিলাৰ নবাৰাদি অঞ্চলত প্ৰয়াত সাগৰ মহন্ত আৰু সুভদ্ৰা মহন্তৰ ঔৰসত জন্মগ্ৰহণ কৰা সুযোগ্য সন্তান হৰে কৃষ্ণ মহন্তদেৱে ৰাজ্যখনৰ আধ্যাত্মিক, সামাজিক আৰু সাংস্কৃতিক ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই থৈ গৈছে। ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰীয়া সংস্কৃতিৰ গভীৰ জ্ঞান আহৰণ কৰি 1952 চনত প্ৰয়াত মহন্ত ডাঙৰীয়াই বৰঙাজুলি সত্ৰখন প্ৰতিষ্ঠা কৰি অঞ্চলটোত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় আৰু ভাতৃত্ববোধৰ এক বিৰল নিদৰ্শন দাঙি ধৰে। জীৱনকালত মহন্তদেৱে ৰাজ্যখনৰ বিভিন্ন স্থানত 30খনৰো অধিক সত্ৰ প্ৰতিষ্ঠা কৰি এক নজিৰ সৃষ্টি কৰাৰ লগতে সামাজিক উত্তৰণৰ বাবেও অহপুৰুষাৰ্থ কৰিছিল। জনহিতৈষী এই বৰেণ্য ব্যক্তিগৰাকীক সমাজলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতি স্বৰূপে অসংখ্য বঁটা তথা উপাধিৰে সন্মানিত কৰা হয়। তাৰে ভিতৰত ভগৱান বুদ্ধ নেশ্যনেল ফেলোশ্বিপ, বৰমূৰীয়া পীতাম্বৰ দেৱগোস্বামী ৰাষ্ট্ৰীয় বঁটা, অপূৰ্ব প্ৰেৰণা বঁটা, ডক্টৰ ভূপেন হাজৰিকা ব্যতিক্ৰম সমন্বয় বঁটা, মাধৱদেৱ বঁটা, গুৰুদেৱ কালীচৰণ ব্ৰহ্ম বঁটা, উত্তৰ পূব বঁটা, বীৰাংগনা কনকলতা বৰুৱা বঁটা আদি কৰি অনেক বঁটাৰ সন্মানিত
কৰাৰ উপৰিও ভকত শিৰোমণি সত্ৰভূষণ আৰু ওদালগুৰি ৰত্ন ইত্যাদি উপাধিৰেও বিবেচিত কৰা হয়। এইগৰাকী পুৰুষা ব্যক্তি তথা বিশিষ্ট সমাজকৰ্মীৰ বিয়োগত ৰাজ্যখনৰ জাতীয় জীৱনত এক অপূৰণীয় ক্ষতি হ'ল। ইয়াৰ পিছত আছে অনুৰাগ টাংকা। যোৱা ইংৰাজী 19 জুলাই 2021 তাৰিখে অসম কেডাৰৰ ভাৰতীয় আৰক্ষী সেৱাৰ শীৰ্ষ বিষয়া অনুৰাগ টাংকাৰ পৰলোকপ্ৰাপ্তি ঘটে। 1970 চনত ৰাজস্থানত জন্মগ্ৰহণ কৰা অনুৰাগ টাংকা ডাঙৰীয়াই বাল্যকালেৰে পৰা প্ৰচুৰ মেধা সম্পন্নতাৰ পৰিচয় দাঙি ধৰিছিল। দিল্লীস্থ ভাৰতীয় কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানৰ পৰা উত্তীৰ্ণ হোৱা টাংকা ডাঙৰীয়াই 1995 চনত ভাৰতীয় আৰক্ষী সেৱাত অসম কেডাৰৰ বিষয়া হিচাপে যোগদান কৰে। কৰ্মজীৱনত বিভিন্ন পদবীত দক্ষতাৰে প্ৰদৰ্শন কৰিবলৈ সক্ষম হোৱা টাংকা ডাঙৰীয়াই সম্প্ৰতি ভাৰত চৰকাৰৰ অনুসন্ধান আৰু বিকাশ প্ৰতিষ্ঠানসমূহকৈ BP আৰু RDৰ সঞ্চালক তথা মহাপৰিদৰ্শক হিচাপে কৰ্মৰত আছিল। এইগৰাকী জ্যেষ্ঠ আৰক্ষী প্ৰশাসনিক বিষয়াৰ বিয়োগত দেশ তথা ৰাজ্যখনৰ বাবে অপূৰণীয় ক্ষতি হ'ল। অনাদিৰাম বৰুৱা। যোৱা 19 জুলাই তাৰিখে বিশিষ্ট কৃষি বিজ্ঞানী অনাদিৰাম বৰুৱাৰ পৰলোকপ্ৰাপ্তি ঘটে। অসম কৃষি বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত উপাচাৰ্য, ভূতপূৰ্ব সম্প্ৰসাৰণ শিক্ষা সঞ্চালক তথা বিশিষ্ট কৃষি বিজ্ঞানী অনাদিৰাম বৰুৱা ডাঙৰীয়াই ৰাজ্যখনৰ কৃষি উন্নয়ন আৰু কৃষকৰ কল্যাণৰ বাবে উল্লেখনীয় ভূমিকা পালন কৰিছিল। অসম কৃষি বিশ্ববিদ্যালয়খনক এক নতুন মাত্ৰা প্ৰদানৰ ক্ষেত্ৰত বিশেষ অৰিহণা যোগোৱা বৰুৱা ডাঙৰীয়াই এগৰাকী কৃষি বিজ্ঞানী ৰূপে কৃষি ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ বাবে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহুত উচ্চস্তৰীয় বঁটা ও সন্মানেৰে বিবেচিত হৈছিল। এইগৰাকী বিশিষ্ট কৃষি বিজ্ঞানীৰ মৃত্যু সমগ্ৰ দেশ তথা জাতিৰ বাবে অপূৰণীয় ক্ষতি। এতিয়া প্ৰয়াত বৰণ্য ব্যক্তিসকলৰ পবিত্ৰ স্মৃতিত আৰু তেখেতসকলৰ বিদেহ আত্মাৰ সদগতি কামনা কৰি 1 মিনিট সময় থিয় হৈ মৌনতা অৱলম্বন কৰিবৰ বাবে এই সদনৰ মাননীয় সদস্যসকলৰ প্ৰতি অনুৰোধ জনালোঁ। আৰম্ভ। এতিয়া কুৱেশ্যন নম্বৰ 121। উত্তৰ সদনৰ মেজত দিয়া আছে। মানে অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটোত যেটো 2020-21 বৰ্ষৰ বাজেটৰ কোন বিভাগত কিমান ধন ধাৰ্য কৰা হৈছিল, তাৰ পৰা কিমান ধন মোকলাই দিয়া হৈছে, এই কথাটো মই সুধিছিলোঁ। কিন্তু ইয়াত বিত্তমন্ত্ৰী মহোদয়ে 2020-21 বিত্তীয় বৰ্ষৰ মহাগাণনিকৰ প্ৰতিবেদন এতিয়ালৈকে প্ৰস্তুত নোহোৱাৰ কাৰণে তথ্যখিনি নিদিলে। এতিয়া মই কিন্তু মহাগাণনিকৰ ৰিপৰ্টৰ ডাটা বিচৰা নাছিলোঁ, মই বিচাৰিছিলোঁ ডিপাৰ্টমেণ্টে কিমান টকা মোকলাই দিছে, কাৰণ বিত্ত বিভাগে এতিয়ালৈকে কিমান টকা কোন বিভাগক মোকলাই দিছে বিত্ত বিভাগত হিচাপ আছে, এই হিচাপটোহে বিচাৰিছিলোঁ। কেগৰ ৰিপৰ্টটো মহাগাণনিকৰ ৰিপৰ্টটো পিছত ওলায়, সেইটো মই বিচৰাও নাই, প্ৰশ্নত নাই। গতিকে এইটো কৌশলপূৰ্ণভাৱে তথ্যটো গাপ দিয়াৰ এটা চেষ্টা চলিছে যেন লাগে, যাতে অসমবাসীয়ে প্ৰকৃত তথ্যটো বুজি নাপায়। ইয়াৰ কাৰণটো মই জানিব বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে সেইটো আচলতে সত্য নহয়। অধ্যক্ষ মহোদয়, মই সদনত এটা অসম্পূৰ্ণ তথ্য দিব বিচাৰা নাই অধ্যক্ষ মহোদয়, কাৰণ যিহেতু এজি যেতিয়া ৰিপৰ্টটো আমাক দিয়ে অডিটেড হৈ আহে, তেতিয়া আমি সম্পূৰ্ণ তথ্যটো পাওঁ। আজি যদি মই এটা অসম্পূৰ্ণ তথ্য দিওঁ, তেতিয়া সদস্য ডাঙৰীয়ে মোক পিছত ক'ব যে আপুনি এটা অসম্পূৰ্ণ তথ্য দিছে। সেইটো কাৰণে মই এই তথ্যটো ইয়াত দাখিল কৰা নাই। আৰু এটা কথা যে তেওঁলোকে বিভিন্ন সময়ত কি হয় অধ্যক্ষ মহোদয়, কিছুমান পেঞ্চন বাহিৰত কাম কৰা মানুহবিলাক পেঞ্চনবিলাকো আমাৰ ক্ৰেডিটেড হৈ থাকে। গতিকে আমি যেতিয়ালৈকে এজি ৰিপৰ্টটো নাপাওঁ তেতিয়ালৈকে আচলতে এইটো সম্পূৰ্ণ ৰিপৰ্ট বুলি নকওঁ, আৰু সেইকাৰণে মই আচলতে এটা অসম্পূৰ্ণ তথ্যহে দিব নিবিচাৰিলোঁ সদনত অধ্যক্ষ মহোদয়, অন্য ইয়াত কোনো কাৰণ নাই। দ্বিতীয়
অধ্যক্ষ মহোদয়, আচলতে কেগৰ ৰিপৰ্টটো বহুত দেৰিকৈ ওলাই আমি জানো, আৰু মই মানে যিটো বিত্ত বিভাগে হিচাপ ৰাখিছে তাত কৰোণাৰ মই যিটো ঘ নম্বৰত আছিল যে কৰোণা প্ৰতিৰোধৰ বাবে যোৱা বছৰটোত কিমান টকা খৰচ কৰা হ'ল, এইটোতো একেই কথা লিখিছে যে কৰোণাৰ হিচাপটোতো আছে যে এতিয়ালৈকে বিভাগে কিমান টকা মোকলাই দিছে দিয়া নাই, সেই কথাটো উত্তৰ নিদিলে। আমি জানিব বিচাৰিছিলোঁ সেই কেগৰ ৰিপৰ্টটো 2 বছৰ পিছতো ওলাই, মানে গোটেই 2 বছৰ পিছলৈ আমি ৰখি থাকিব লাগিব। গতিকে বিভাগৰ হাতত যিখিনি আছে সেইখিনি দিব পাৰিলে হয়, কেগৰ ৰিপৰ্টটোৰ পিছত আমি কম্পেয়াৰ কৰি লৈ কথাটো স্যাৰ উত্তৰ নাপালোঁ, গতিকে আৰু ছাপ্লিমেণ্টাৰী কি নাই মন্ত্ৰী ডাঙৰীয়াই ক'লে কথাটো একেই কথা অধ্যক্ষ মহোদয়, কাৰণ কৰোণাৰ যিখিনি পুঁজি আমি এটা বিভাগক নিদিওঁ, বিভিন্ন বিভাগক দিয়া হয়। গতিকে সেইবিলাকৰ পৰা আমি আচলতে বৰ্তমান সময়ত আমি এটা কম্পাইলেশ্যন হৈ পেলাই সঠিক এটা উত্তৰটো অহা নাই। আমি সেইকাৰণে আচলতে এটা অসম্পূৰ্ণ মানে উত্তৰ এটা মই সদনত দিব বিচৰা নাই। ঠিক, ধন্যবাদ। মনোৰঞ্জন তালুকদাৰ। ঠিক আছে, যেহেতু গ আৰু ঘ এই দুইটা প্ৰশ্নৰ ক্ষেত্ৰতে আমাৰ হিচাপটোৱে অহা নাই, সেইকাৰণে স্বাভাৱিকতে তেওঁ দিব হৈছে। কিন্তু আমি মোৰ ছাপ্লিমেণ্টাৰীত মোৰ জানিব লগা কথা আছিল যোৱা বৰ্ষত ক'ভিড পৰিস্থিতিত যথেষ্ট পৰিমাণৰ খৰচ হৈছে, এই ক'ভিড পৰিস্থিতিত কি খৰচ হৈছে, আৰু এই ক্ষেত্ৰত মন্ত্ৰী মহাশয়ে নিশ্চিতভাৱে জানিব পাৰে যে এতিয়াও বহু বিল পেণ্ডিং হৈ আছে, যিবিলাকে আমাকো লগ ধৰে, যে লগ ধৰি কয় যে এইটো পইচা পোৱা নাই, খোৱাৰ পইচাটো পোৱা নাই, ক'ৰবাত কেমেৰাৰ পইচা পোৱা নাই, বিভিন্ন চেণ্টাৰৰ বিভিন্ন শিতানৰ পৰা খৰচটো হৈছে। এই তথ্যটো নাপালে কিমান পইচা খৰচ হৈছে তেতিয়াহ'লেতো স্বাভাৱিকতে আমাৰ অন্য জনাৰ উপায় নাই। মন্ত্ৰী মহাশয়ে এই সম্পৰ্কত সদনক এতিয়াতো দিব নোৱাৰোঁ বুলি কৈছে, দিব নোৱাৰিম বুলি কৈছে যেতিয়া তেতিয়াতো কথাটো স্বাভাৱিকতে নাই। এতিয়া আপোনাৰ বেলেগ প্ৰশ্ন আছে, কাৰণ স্বাস্থ্য বিভাগৰ লগত জড়িত, যিটো গতিকে স্বাস্থ্য বিভাগৰ পিছতহে আহিব ফাইনেন্সৰ তাত, গতিকে ডেফিনেটলি কিছুমান থাকিব যিটো হৈ আছে এইটো প্ৰশ্নটো একেই, গতিকে তেখেতটো ভৰালেহে ঠিক আছে, হ'ব একেই আৰু। অধ্যক্ষ মহোদয়, এজি ৰিপৰ্টটোতো আহিবই অধ্যক্ষ মহোদয় ইয়াত, কাৰণ এজি ৰিপৰ্টটো অহাৰ লগে গোটেই তথ্যখিনি পাবই, কাৰণ আমি বাজেটৰ সেইকাৰণে মই 20-21 তথ্যটো দাখিল নকৰিলোঁ, এইকাৰণে যিহেতু অডিটেডটো নহ'ল। গতিকে অলপ সময় আপোনালোকে ধৈৰ্য ধৰক, যেতিয়া এজি ৰিপৰ্টটো আহিব তেতিয়া আমি তেওঁলোকৰ সম্পূৰ্ণ তথ্যখিনি আপোনালোকে পাব। স্যাৰ কথাটো ৰফিকুল ইছলাম। 31 মাৰ্চত যদি চিলিং কৰিও দিয়ে যে কোন ডিপাৰ্টমেণ্টত কিমান দিছিল, বাকীখিনি চিলিং কৰি দিয়া হ'ল, সেইটোতো চৰকাৰৰ তথ্য থাকে যে এইখিনি আমি ইমান ডিপাৰ্টমেণ্টক মোকলাই দিয়া হৈছিল, বাকীখিনি চিলিং কৰা হৈছিল। তথাপিও এইটো হ'লেও আমাক জানিব লাগিছিল। তেনেকুৱা ধৰণৰ আচলতে জমা মানে হিচাপটো টেণ্টেটিভ নহয় অধ্যক্ষ মহোদয়, হিচাপটো হ'বলৈ একুৰেট হ'ব লাগিব। টেণ্টেটিভ হিচাপটো মই আপোনাক দিব নোৱাৰিম, কাৰণ এইটো বাজেট এখন যেতিয়া দাখিল কৰোঁ তাত সম্পূৰ্ণ তথ্য আপোনাক দিব লাগিব। গতিকে টেণ্টেটিভ হিচাপে মই আচলতে আপোনাক তথ্যটো দিব নোৱাৰিম, দিলে সম্পূৰ্ণ তথ্য দিব লাগিব অধ্যক্ষ মহোদয়। ঠিক না, অলৰেডি মন্ত্ৰী ডাঙৰীয়াই কৈছে এটা সময়ৰ কথা। এতিয়া কুৱেশ্যন নম্বৰ 122, একে কথা, ছাপ্লিমেণ্টাৰী কি সুধিব? অলপ বেলেগ নেকি? তো ঠিক আছে, অলপ বেলেগটো সোধোকচোন। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ে মানে ডিপাৰ্টমেণ্ট ৱাইজ কিমান টকা ৰিলিজ কৰিছে কথাখিনি উল্লেখ কৰিছে। হেল্থত আমি চাইছোঁ 8,441.83 কৰোৰ টকা ৰিলিজ কৰিছে, যথেষ্ট টকা হেল্থ, আৰু প্ৰয়োজন আছিল যিহেতু এই কৰোণা কাল চলি আছে। জাষ্ট যিহেতু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া নাই, মই মন্ত্ৰী মহোদয়ৰ জৰিয়তে তেখেতক লৈ এটা মেছেজ, তেখেতৰহে কুৱেশ্যন, এই ৰিলেটেড সেইকাৰণে তেখেতৰ ৰিলিভেণ্ট যদি সোধক। হয় হয়, প্ৰয়োজন হ'লে লাগে আৰু অলপ বেছি পইচা হেল্থত মোকলাই দি ডিষ্ট্ৰিক্ট চিভিল হস্পিটেলবিলাকত এতিয়াও ৰিপৰ্ট যিটো দিছে আপোনাৰ 12খন ডিষ্ট্ৰিক্ট চিভিল হস্পিটেলত ICUৰ ব্যৱস্থা নাই, আৰু 4খনত আণ্ডাৰ নহয়। কনষ্ট্ৰাকশ্যন। এতিয়া সেইটো মন্ত্ৰী ডাঙৰীয়াইহে বিচাৰিব ফাইনেন্সৰ পৰা। যে প্ৰয়োজন হ'লে যিহেতু কৰোণা কাল চলি আছে, ওপৰলৈ আমাক মুক্তি দিয়ক, থাৰ্ড ভেৰিয়েণ্ট নাহক। নহয়, আপোনালোকে ইমান বিপদ, হেল্থ মিনিষ্টাৰৰ হৈ কিয় বিচাৰি আছে? হেল্থ মিনিষ্টাৰ বিচাৰিব, সেইটো মই কোৱা নাই, পইচা যথেষ্ট দিছে, কিন্তু ICUৰ নহয়। অন্য কুৱেশ্যন আছে, য'ত হেল্থ ৰিলেটেড আপুনি তেখেতক যোগাযোগ কৰি পইচা যিহেতু যথেষ্ট দিছে, ICUৰ ব্যৱস্থা যাতে প্ৰত্যেক চিভিল হস্পিটেলত হয়, সেইটো আপোনালোকৰ পৰা অনুৰোধ। স্বাস্থ্যমন্ত্ৰীক আপুনি ক'ব, স্বাস্থ্যমন্ত্ৰীক আপুনি ক'ব ফাইনেন্স মিনিষ্টাৰ ক'ত ICU বনাবলৈকে যাব। তো কুৱেশ্যন নম্বৰ 122, মন্ত্ৰী মহোদয়। উত্তৰসমূহ সদনৰ মজিয়াত দিয়া আছে অধ্যক্ষ মহোদয়। মাননীয় ছাপ্লাই মন্ত্ৰী ডাঙৰীয়াই
দুইখন জিলাৰে এটা বিস্তৃত হিচাপ এটা দিছে, তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ পৰিপূৰক প্ৰশ্নটো হৈছে যে কেৰাচিন তেল ডে বাই ডে যদিও আপুনি এটা বছৰৰ হিচাপ দিছে, পৰিমাণটো কমি আহিছে, কমি অহাৰ কাৰণটো কি? এই কেৰাচিন তেল মানুহে ব্যৱহাৰ কমকৈ কৰিছে নে অন্য কিবা কাৰণত কমি আহিছে, জনাব নেকি? অধ্যক্ষ মহোদয়, আমাৰ দুৰ্গাদাস বড়ো ডাঙৰীয়াই নিজে উপলব্ধি কৰিছে যে কেৰাচিনৰ ব্যৱহাৰটো কমি অহাৰ কাৰণটো কি। আচলতে অধ্যক্ষ মহোদয়, কমি অহাৰ কাৰণটো এইটোৱে যে আমি সকলোৱে জানো যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি আমাৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ যি ব্যৱস্থা কৰিছিলে, আৰু সেই উজ্জ্বলা যোজনাৰ জৰিয়তে আমাৰ অসমত 34,92,759 জন ব্যক্তিক বিনামূলীয়া গেছৰ কানেকশ্যন দিয়া হৈছে। আৰু সেইসকল ব্যক্তিয়ে আজি অসমত যদি 34,92,759 জন ব্যক্তিয়ে যদি গেছ ব্যৱহাৰ কৰে, আৰু স্বাভাৱিকতে সেই গেছ ব্যৱহাৰ কৰা ব্যক্তিসকল কোন? দুখীয়া মানুহ। আগতে খৰি আনি পেলাই ষ্ট'ভত বনাই পেলাই তেওঁলোকে ৰন্ধা বঢ়া কৰিছিলে, আৰু যাৰ কাৰণে নেকি এতিয়া কেৰাচিনৰ পৰিমাণটো কমি গৈছে। আমাৰ মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছে তেওঁলোকে এইটো পৰিমাণ কমাই দিছে, আৰু যাৰ কাৰণে অকল কেৰাচিন কমাই নহয়, আজিকালি অধ্যক্ষ মহোদয়, আজিকালি বজাৰত ষ্ট'ভ আজিকালি কমি গৈছে, কাৰণ ষ্ট'ভৰ আজিকালি ব্যৱহাৰ নকৰে। গতিকে যাৰ কাৰণে পৰিমাণটো কমি আহিছে, আৰু সেইটো হিচাপত আমি প্ৰতি মাহত অসমত আমাৰ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ মিনিষ্ট্ৰীয়ে আমি 1,01,00,000 লিটাৰ প্ৰতি মাহত আমি আবণ্টন দি আহিছোঁ, আৰু সেইখিনি আবণ্টন আমাৰ যিসমূহ আমাৰ হকাৰ আছে বা আমাৰ ছাবষ্টেশ্যন আছে তেওঁলোকে নিয়মিতভাৱে বিতৰণ কৰি আছে। মই দ্বিতীয় ছাপ্লিমেণ্টাৰীটো কৰিব বিচাৰিছোঁ। মই জানো যে আপোনাৰ উত্তৰটো গেছ ইউটিলাইজেশ্যনৰ কাৰণে কমি আহিছে, সেইটো মই ইয়াৰ আগৰ যদি কেৰাচিন তেলৰ চাহিদাটো কমি আহিছে, তেতিয়াহ'লে মই নিজেও কেতিয়াবা ব্যৱহাৰ নকৰিলেও বহুত কাৰণত কেৰাচিন কেতিয়াবা দৰকাৰ হয়। আমি গণেশগুৰি বজাৰতে হওক বা বেলতলা বজাৰতে হওক, এই যে বাহিৰত কেৰাচিন তেল বিক্ৰী কৰে, আপোনালোকৰ এজেণ্ট চাব এজেণ্ট আপোনালোকে ধুনীয়াকৈ দিছে ইয়াত, থকাৰ পিছতো বজাৰত তেওঁলোকে বিক্ৰী কৰিবলৈ কেনেকৈ পাইছে, ইয়াৰ কাৰণে নিশ্চয় কিবা এটা চক্ৰই এইটো কাম কৰিছে। যদিও কমি আহিছে, চোৰাং বেপাৰটো, চোৰাং ব্যৱসায়টো এটা ছেকশ্যনে কৰি আছে, যাৰ কাৰণে আপুনি গ্ৰাম্যাঞ্চলৰ বজাৰতে হওক, নগৰৰ বজাৰতে হওক, কেৰাচিন তেল 1 লিটাৰ বটল, 2 লিটাৰ বটল, 1 পোৱা বটলত কিনিবলৈ পোৱা যায়। গতিকে এইবিলাক বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে, আৰু যদি বন্ধ কৰিব নোৱাৰে তেতিয়াহ'লে তেনেকুৱাকৈ বিক্ৰী কৰিবলৈ এজেণ্টৰ সংখ্যা বৃদ্ধি কৰি দিয়ক, লিগেলাইজ কৰি দিয়ক। অধ্যক্ষ ডাঙৰীয়া, এজেণ্টৰ সংখ্যা বৃদ্ধি কৰিলেও যে এইটো সমস্যা সমাধান হ'ব সেইটো নহয়। যিহেতু আমি কৈছোঁ যে মানুহে দিনক দিনে কেৰাচিনৰ ব্যৱহাৰ কমাইছে, কিন্তু আমাৰ জ্যেষ্ঠ বিধায়ক দুৰ্গাদাস বড়ো কোৱাৰ দৰে যে কেৰাচিন কিছুমান ক্ষেত্ৰত মানুহে ব্যৱহাৰ কৰি আছে। তেনেকুৱা আমি এতিয়া বহুতে যেতিয়া আমি মজিয়াখন চাফা কৰোঁ, মজিয়া চাফা কৰাৰ সময়ত বহুতে কেৰাচিন তেল মুচি পেলাই তেতিয়া পুৰা চোৰা নাহে, বা আমি চেফটি টেংকসমূহ চাফা কৰাৰ সময়ত কেৰাচিন তেল আমি ব্যৱহাৰ কৰোঁ। এনেকুৱাকৈ আমি অন্য কেছতো কেৰাচিনসমূহ ব্যৱহাৰ হৈ থকা দেখা গৈছে। যিহেতু আমি যে কেৰাচিনসমূহ যে দি আছোঁ অধ্যক্ষ মহোদয়, এইবোৰ আমি বিনামূলীয়াকৈতো দিয়া নাই, এইবোৰ আমি দি আছোঁ পাৰ লিটাৰ আমাৰ 39 টকা 50 পইচা, অৰ্থাৎ 39 টকা 50 পইচা দি পেলাই যাৰ প্ৰয়োজন নাহে সেইসকলে তেলটো সংগ্ৰহ নকৰে, যাৰ ফলত হয়তো মই অস্বীকাৰ কৰা নাই দুৰ্গাদাস বড়ো ডাঙৰীয়াই কোৱাৰ দৰে, হয় কেতিয়াবা আমি বজাৰে ঘাটে দেখিছোঁ দুবিধ কেৰাচিন আছে। আমাৰ এবিধ নীলা কেৰাচিন, সেইটো আচলতে অবৈধভাৱে বিকিব নোৱাৰে, আৰু এটা 61 টকাত পায়, সেইটো হৈছে বগা কেৰাচিন, সেইটো আকৌ পাৰ্মিচিবল। গতিকে বগা কেৰাচিন বেচাৰ ক্ষেত্ৰত কোনো ধৰণৰ আইনগত বাধা নাই, কিন্তু যি নীলা কেৰাচিন
সেইটো বিকিব নোৱাৰে। আৰু এইটোৰ কাৰণে আমাৰ প্ৰচলিত আইন আছে। আমাৰ আৰক্ষীয়ে এই ক্ষেত্ৰত তৎকালীনভাৱে ব্যৱস্থা ল'ব পাৰে, ফুড এণ্ড চিভিল ছাপ্লাই দেখিলে ব্যৱস্থা ল'ব পাৰে, আৰু কোনোবা ব্যক্তি যদি তৎকালীনভাৱে ৰিপৰ্ট কৰে স্বাভাৱিকতে এইটো বন্ধ কৰিব পৰা যাব। কুৱেশ্যন নম্বৰ 123। নমস্কাৰ। মাননীয় পঞ্চায়ত বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক মোৰ তিনিটা মোৰ প্ৰশ্ন আছিল। বিশেষকৈ ক প্ৰশ্নটোৰ ওপৰত মই গুৰুত্ব আৰোপ কৰিছোঁ, ক আৰু গৰ ওপৰত, আৰু খ আৰু ঘটো মন্ত্ৰী ডাঙৰীয়াই খুব ধুনীয়াকৈ ইয়াতে মোক প্ৰতিলিপি দিছে। মোৰ কিছু কথা মই প্ৰকাশ কৰিব বিচাৰিছোঁ। বিশেষকৈ কমলপুৰ সমষ্টিত আমাৰ ক'লাজল বুলি এটা নদী আছে। আজি এমাহমান আগতে সেই নদীটোৰ এটা অংশ খহি পৰে। খুব ডাঙৰ নদী নহয়। মোৰ প্ৰশ্নটোৰ লগত এই ক'লাজল নদীৰ এটা সম্পৰ্ক আছে যে আমাৰ মাননীয় মন্ত্ৰী, জলসম্পদ বিভাগৰ মন্ত্ৰীয়ে খুব তৎপৰতে বিশেষকৈ আমাৰ কমলপুৰ সমষ্টিটো কিছু টেম্পৰেৰী তেখেতে ব্যৱস্থা কৰি দিছে এম্বাকমেণ্ট। কিন্তু আমাৰ প্ৰশ্ন হৈছে যে এই ক'লাজল নদীত আমাৰ সৰু সৰু নদী আজি কিছুদিন আগতে মথাউৰিটো ভাঙি গৈছে। ভঙাৰ বিনিময়ত কি হৈছে, আমি কিছুমান কাম জল সম্পদ বিভাগৰ দ্বাৰাই কৰিব নোৱাৰোঁ। তেতিয়া মই BDO মহোদয়ৰ লগত কথা পাতিলোঁ। তেওঁ ক'লে যে ছাৰ এটা কাম কৰিব পাৰোঁ, আমি এগ্ৰিবাণ্ডত ব্যৱস্থা কৰিব পাৰোঁ। তে এগ্ৰিবাণ্ডত আমি তততীয়াকৈ এটা 200 মিটাৰ, এটা 250 মিটাৰ আমি কাম কৰিবলগীয়া হৈছে। কিন্তু তাত এটা মই উপলব্ধি দেখিবলৈ পালোঁ যে এগ্ৰিবাণ্ডবিলাক কৰিব আমি পাৰোঁ, তেতিয়া 100% তাত মাটিৰ কম্পনেণ্ট ব্যৱহাৰ হয়। কুৱেশ্যনটো কৰক। হয়, তাৰ কাৰণে কি হৈছে যে তাত আমি বেম্বো আৰু জিঅ'বেগ ব্যৱহাৰ কৰিব নোৱাৰোঁ। নকৰাৰ বিনিময়ত কি হৈছে, টেম্পৰেৰী কাম হৈছে, অহা বছৰ আকৌ ভাঙিছে বা ভাঙি যোৱাৰ চান্স আছে। এইবাৰ এই মথাউৰিটো এনেকুৱাই হৈছিল। কিন্তু আমি সেইবিলাক বাদ দিও আমি বেম্বো আৰু জিঅ'বেগ ব্যৱহাৰ কৰিছোঁ, কিন্তু বিধিমতে হোৱা নাই। মই মন্ত্ৰী মহোদয়ক আমাৰ এটাই কথা ক'ব বিচাৰিছোঁ যে আমাৰ আঁচনিত এই ৰেচিঅ'টো নাই। 60-40 ৰেচিঅ'টো যিহেতু আমাৰ গোটেইটো এনৰেগাৰ কথা আৰু এইটো বান্ধৰ কথা, 80% 90% আমাৰ মাটিৰ লগত সম্পৰ্ক। সেইকাৰণে মই কৈছোঁ যে এইবাৰ প্ৰভিজন যেতিয়া থাকিব, যাতে বেম্বো আৰু জিঅ'বেগ বুলি মই ক'ব নোৱাৰোঁ। আৰু লগতে এবাৰ মুখ্যমন্ত্ৰী মহোদয় এইবাৰ আমাক বুজি পাইছে, কুৱেশ্যনটো কৰক। মুখ্যমন্ত্ৰী মহোদয় মই সেইটোৱে কৈছোঁ যে জিঅ'বেগৰ ব্যৱহাৰ আৰু বেম্বৰ ব্যৱহাৰ নাই। আৰু মুখ্যমন্ত্ৰী মহোদয় ইতিমধ্যে আমাক পুখুৰী খন্দাৰ কথা কৈছে। মই ভাবোঁ পুখুৰী খন্দাটো এই বেম্বটো আমাক লাগিব। সেইকাৰণে মন্ত্ৰী মহোদয়ক মই এই বিষয়ে অলপ অৱগত কৰিলোঁ আৰু উত্তৰ পাম বুলি আশা কৰিছোঁ। ধন্যবাদ। আমাৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াই এটা সুন্দৰ প্ৰসংগ আনিছে। অধ্যক্ষ মহোদয়, আমি দেখিছোঁ যে মথাউৰি নিৰ্মাণ কৰে, আমাৰ জলসম্পদ বিভাগৰ মথাউৰি নিৰ্মাণ কৰে। আৰু পূৰ্বতে অকল মাটিৰে মথাউৰিবোৰ নিৰ্মাণ কৰিছিলে, কিন্তু আজিকালি দিন যোৱাৰ লগে লগে দেখিছোঁ জলসম্পদ বিভাগে তাত আমাৰ দেখিছোঁ কাষত পাৰ্কোপাইনে হওক বা জিঅ'বেগে হওক বা বেম্বোস্পাৰে হওক, এইবোৰ ব্যৱহাৰ কৰি আহিছে। আৰু ব্যৱহাৰ কৰি অহাৰ কাৰণে আল্টিমেটলি মথাউৰিবোৰ ভাঙি নাযায়। কিন্তু আমাৰ দেখিছোঁ যে আমাৰ PNRDৰ জৰিয়তে যিবোৰ আমি এগ্ৰিবাণ্ড বা এনবেংকমেণ্ট বুলি নকওঁ, আমিতো এগ্ৰিবাণ্ড বুলি কওঁ। এগ্ৰিবাণ্ডসমূহ আমি মেণ্ডেজ দিয়াৰ কাৰণে আমি বনাই আছোঁ। কিন্তু আল্টিমেটলি দেখিছোঁ যে যেতিয়ালৈ তাত জিঅ'বেগ আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু আমি যেতিয়ালৈ বেম্বোস্পাৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ, আল্টিমেটলি টকাবোৰ আমাৰ দিগন্ত কলিতাই কোৱাৰ দৰে হয়, টকাবোৰ ৱেষ্টেজ যাব। আৰু সেইকাৰণে আমি এতিয়ালৈ যিহেতু MGNৰেগাত বেম্বোস্পাৰ বা জিঅ'বেগৰ পাৰ্মিচিবল হোৱা নাই, এতিয়ালৈ পাৰ্মিশ্যন দিয়া নাই, সেইটো দুটা আইটেম নাই। তথাপি অসম যিহেতু আমি ফ্লাড প্ৰন যিহেতু এলেকা, আমি যিহেতু আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিহেতু ঘোষণা কৰিছে যে আমি বানপানীমুক্ত অসম গঢ়াৰ কাৰণে প্ৰয়াস কৰিছোঁ, গতিকে সেইটোৰ লগত সংগতি ৰাখি আমি যাতে জলসম্পদ বিভাগকো যাতে আমি সহযোগ যাতে আগবঢ়াই যাব পাৰোঁ, তাৰ কাৰণে আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ আমি জিঅ'বেগ আৰু বেম্বোস্পাৰ আমাক ইনক্লুড কৰাৰ কাৰণে ইতিমধ্যে আমি পত্ৰ লিখিছোঁ। অধ্যক্ষ মহোদয়, ধন্যবাদ। ছেকেণ্ড ছাপ্লিমেণ্টাৰী দিগন্ত কলিতা আছে না নাই? তো ধন্যবাদ। এতিয়া নন্দিতা দাস। মাননীয় অধ্যক্ষ মহোদয়, মই এটা কুৱেশ্যন কৰিব বিচাৰিছিলোঁ আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়। মোৰ দুটা ব্লক আছে, চমৰীয়া ব্লক আৰু বকো ডেভেলপমেণ্ট ব্লক।
দুইটা ব্লকতে মোৰ এটা ব্লকত প্ৰায় 33 কোটি 33 crores 87 lakhs 92,000 মেটেৰিয়েলছৰ বাবদ পাব লগা আছে আৰু আন এটা ব্লকত 2 crores 75 lakhs 38,000 মেটেৰিয়েলছৰ বাবদ পাব লগা আছে। অধ্যক্ষ মহোদয়, কথাটো হৈছে কি যে আমাৰ যিবিলাক এনৰেগাৰ কাম হয় সেই কামবোৰত এটা ৱেজ কম্পোনেণ্ট আৰু এটা মেটেৰিয়েল কম্পোনেণ্ট থাকে আৰু প্ৰায়ে দেখা যায় যে কামবোৰ যেতিয়া চেংচন হয় কামবোৰ ভিজিলেন্স কমিটিয়ে কৰে আৰু কামবোৰ কৰি কেনে তেওঁলোকে শেষ কৰি পেলায়, কিন্তু বহুত বছৰলৈ মেটেৰিয়েলছ পাৰ্টটো ৰিলিজ নহয়। কিন্তু যেতিয়া কামবোৰ সেই ৱেজেছ পাৰ্টেৰে যেতিয়া কামটো সম্পূৰ্ণ কৰি পেলায় তেতিয়া নিশ্চয় ৱেজেছৰ পৰা ট্ৰেক্টৰৰ ভাড়া দিব লাগিব বা যিখিনি মেটেৰিয়েলছ পাৰ্ট জড়িত হৈছে দিব লগা হয়, কাৰণ কামটো মেটেৰিয়েলছ নোপোৱাৰ বাবদ কামটো বহুত বছৰলৈ পেলাই থ'ব নোৱাৰে, যাৰ ফলত কি হয় বেছিভাগ স্কিমতে কামৰ যিটো ভলিউম মেইনটেইন কৰিব লাগে সেইটো মেইনটেইন কৰা নহয় আৰু যিটো কাৰণে বিভিন্ন সময়ত দেখা যায় যে প্ৰায়বোৰ ব্লকতে এইটো এটা মানে কমপ্লেইন দিয়ে, এটা বেকপক্ষই কমপ্লেইন দিয়ে। সেইকাৰণে মই অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰোঁ, আজি যিটো কথা আলোচনা হৈছে তেখেতে যিটো কৈছে যে জিঅ' বেগ ব্যৱহাৰ কৰিব লাগিব, মেটেৰিয়েলছৰ কাৰণে বেম্বু ব্যৱহাৰ কৰিব, ঠিকে আছে, কিন্তু এটা স্কিম চেংচন হোৱাৰ পাছত যিহেতু মেটেৰিয়েলছ পাৰ্টটো বহুত দিনলৈ নাহে তেতিয়া কি ধৰণে আমি মেটেৰিয়েলছ পাৰ্টটো যদি অকেও কৰে কি ধৰণে সময়মতে সেই স্কিমটো সঠিকভাৱে উইথ প্ৰপাৰ ভলিউম কমপ্লিট কৰিব পাৰিব, এই কথাটো মই জানিব বিচাৰিছোঁ। লগতে এই যিটো পইচা ইমান দিনৰ পৰা পোৱা নাই এই পইচাটো যাতে সোনকালে পোৱাৰ ব্যৱস্থা কৰে সেইটো মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনালোঁ। অধ্যক্ষ মহোদয়, যিটো আমাৰ নন্দিতা বাইদেউ ডাঙৰীয়ানে যিটো কৈছে যে বিলৰ মেটেৰিয়েলছৰ পে'মেণ্টটো, আচলতে আমি সকলোৱে জানো যে আমাৰ যিটো পে'মেণ্ট ছিষ্টেম সেই ছিষ্টেমৰ লগত আমাৰ ছ'চিয়েল অডিটৰ এটা সম্পৰ্ক আছে আৰু সেই ছ'চিয়েল অডিটবোৰ হোৱাৰ পিছত আমাৰ বিভাগলৈ যেতিয়া আহে আৰু সম্পূৰ্ণ পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত যেতিয়া তেওঁলোকে জিলা পৰিষদৰ পৰা বা DRDৰ পৰা যেতিয়া চাৰ্টিফিকেট আহে তেতিয়া আমি প্ৰতি বছৰে এনেকুৱাকৈ মেটেৰিয়েল পে'মেণ্ট আমি কৰি আহিছোঁ। হয়তো এইটো ঠিক আমাৰ বিধায়িকা ডাঙৰীয়ানী কোৱাৰ দৰে যে লগে লগে যদি ৱেজৰ পইচাটো আৰু যদি মেটেৰিয়েলৰ পইচাটো যদি লগে লগে পায় আমাৰ কাৰণে বেছি ভাল হয়। এতিয়া আমাৰ এনেকুৱা হয় যে আমাৰ যেতিয়ালৈ আমি ক'ব বিচাৰোঁ যে মেটেৰিয়েলৰ পইচাটো এভেইলেবল থাকিলেহে কামটো আৰম্ভ কৰিব লাগে, কিন্তু যদি আমি সেইটোলৈ চাওঁ তেতিয়াহ'লে আমি মেণ্ডেজত আমি কম পৰি যাম, কাৰণ আমি তেতিয়া শ্ৰমিকক বেছি কাম দিব নোৱাৰিম। গতিকে শ্ৰমিকৰ ডিমাণ্ড থাকে, তেওঁলোকে কয় যে মেটেৰিয়েলছৰ লগত আমাৰ কোনো কথা নাই, গতিকে আমাক যিহেতু কাম দিব লাগে আৰু যিহেতু 100 দিন যিহেতু কৰ্মদিন দিয়াৰ কাৰণে ইতিমধ্যে পূৰ্বৰো সিদ্ধান্ত এটা আছে। যোৱা সপ্তাহত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে প্ৰয়োজন সাপেক্ষে আমি অন্য পঞ্চায়তৰ পৰা আনি হ'লেও মেণ্ডেজ দিব লাগে। গতিকে দুইটা ৰেচিঅ' মিলোৱাৰ কাৰণে আমি হয়তো মেণ্ডেজৰ কামটো আগতে কৰিবলগীয়া হয়, তথাপি আমাৰ যি মেটেৰিয়েলছৰ কাৰণে এইবাৰ আমি এটা ব্যৱস্থা লৈছোঁ যে মেটেৰিয়েলছৰ ক্ষেত্ৰত আগতে তেনেকুৱা অভিযোগ আহিছিলে কিছুমান ব্লকে কমকৈ পায় কিছুমানে বেছিকৈ পায়, এতিয়া যাতে সমানুপাতিক যাতে হয় তেনেকুৱা আমি ব্যৱস্থা কৰিছোঁ। আগন্তুক দিনত মেটেৰিয়েলছৰ টকাসমূহ পাব। আশৰাফুল হুছেইন হ'ব। আশৰাফুল হুছেইন। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰোঁ যে ইতিপূৰ্বে MGNৰেগাৰ অধীনত গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে চেগা চেৰুকাকৈ বা বাট পথৰ নিৰ্মাণৰ কাৰণেও MGNৰেগাৰ ধন ব্যৱহাৰ কৰা হৈছিল, কিন্তু বৰ্তমান কোনো চাৰ্কুলাৰৰ জৰিয়তেই হওক বা আদেশৰ জৰিয়তেই হওক এইবোৰ বন্ধ ৰখা হৈছে নেকি? ইতিমধ্যে দিগন্ত কলিতা ডাঙৰীয়াই যেনেকুৱাকৈ উল্লেখ কৰিছে সৰু সুৰা নদী যিসমূহ জলসম্পদ বিভাগেও কাম কাজ নকৰে সেইসমূহ ঠাইত এনৰেগাৰ ধনেৰে ইতিপূৰ্বে কৰা হৈছিল। আমি আশা কৰোঁ এই ক্ষেত্ৰত গৰাখহনীয়াগ্ৰস্ত এলেকাবিলাকত কম বেছি কাম কৰাৰ কাৰণে MGNৰেগাই সুযোগ দিব। একেটা সময়তে মেটেৰিয়েল আৰু ৱেজৰ কুৱেশ্যনটো কৰা তো মেটেৰিয়েল আৰু ৱেজৰ 60 আৰু 40 ৰেচিঅ'ত যিটো পইচা আদায় দিয়া হয়, আমি ভাবোঁ যে আজি এনৰেগাত যিটো অৱস্থা চলিছে আমি গোটেই সকলো বিধায়কেই জ্ঞাত যে এনৰেগাত আচলতে কি চলে। গতিকে মেটেৰিয়েলৰ পইচাটো দিলে অন্তত গাঁৱত এছেট ক্ৰিয়েশ্যনৰ কাম কাজখিনি বা কুৱেশ্যনটো কৰিব লাগে কিছু সহায়ক হ'ব। গতিকে মন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ বা জনাব নেকি যে 60-40 ৰেচিঅ'ত পইচাখিনি ৰিলিজ কৰা হ'বনে, আৰু একেটা সময়তে গৰাখহনীয়া আৰু বাট পথৰ কাম MGNৰেগাৰ ধনেৰে কৰিব পাৰিবনে, এই প্ৰশ্ন মন্ত্ৰী মহোদয়ে জনাব। অধ্যক্ষ মহোদয় সুন্দৰ এটা পৰিপোষ আনিছে। আমি যিহেতু দেখিছোঁ যে আমাৰ বহু নদীৰ কাষত আমাৰ মথাউৰি আছে, যিবোৰ মথাউৰি নেকি জলসম্পদৰ অধীনত নহয়, কাৰণ কিয় তেওঁলোকৰ বিভাগৰ নৰ্মছ এটা আছে 100 মিটাৰ যদি কাষত থাকে মথাউৰি তেতিয়াহ'লে তেওঁলোকে ৰিপেয়াৰিং কাম বা মেৰামতি তেওঁলোকে কৰিব পাৰে।
কিন্তু এনেকুৱা বহু নদী আছে তেখেতে কোৱাৰ দৰে বা মোৰ সমষ্টিৰ ত্ৰিহুত কালদিয়াৰ কাষত তেনেকুৱা মথাউৰি আছে যিটো নেকি আমাৰ নলবাৰী DRD বনাইছিলে যে প্ৰতিবাৰে সেইটো কি হয় পানী যেতিয়া আহি থাকে ভাঙি থাকে গতিকে আগন্তুক দিনত নিশ্চিত ৰূপত আমি এইবোৰ কাম কৰিব লাগিলে আমাক জিঅ' বেগ আৰু আমাক বেম্বছপাৰৰ পাৰ্মিশ্যন দিব লাগিব তাৰ কাৰণে মই নিজে আমাৰ দিল্লী মন্ত্ৰালয়ৰ লগত গৈ পেলাই নিজে গৈ কথা পাতিম আৰু ইয়াৰ উপৰিও আমি জলসম্পদ বিভাগকো আমি আহ্বান জনাইছিলোঁ আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই যে তেনেকুৱা যিসমূহ আছে হয়তো জলসম্পদৰ হয়তো আওতাত নাই তেনেকুৱা বিভাগৰ ক্ষেত্ৰত MNRৰ জৰিয়তে তৎকালীনভাৱে মেৰামতি কৰাৰ ব্যৱস্থা কৰি দিছে মই নিজে পাটাচাৰকুছিত এটা সেইদিনাখন চাই আহিছোঁ যদি তৎকালীনভাৱে যদি সেইটো কাম যদি নকৰিলেহেঁতেন আৰু সেইটো কৰাৰ 7 দিন পিছত অভাৰফ্লাডেড হৈ গ'ল কিন্তু মোৰ পকী ৰাস্তা এটা PMJৰ পকী ৰাস্তা এটা বাছি থৈ গৈছে গতিকে জলসম্পদ বিভাগে MNRৰ জৰিয়তে বহু কাম কৰাৰ কাৰণে এইবাৰ আমি বহু সকাহ পাইছোঁ আৰু তাৰ কাৰণে মই জলসম্পদ বিভাগকো ধন্যবাদ জনাইছোঁ ভৱেশ কলিতা ৰোডৰ কথা নালাগে হ'ব গাঁৱলীয়া পথৰ ক্ষেত্ৰত প্ৰশ্নটো কৰা হৈছিল গাঁৱলীয়া পথ বহক ছাৰ গাঁৱলীয়া পথ বহক পিছত সুধিবা অন্য দিনা সুধিবা আদৰণীয় বহক না আৰে সাপ্লিমেণ্টাৰী কৈছে নালাগে আপুনি বহকচোন আৰে আপুনি বহক না সেইটো আপুনি বহি পেলাই চাহ খাওঁতে কথা পাতিব এইবিলাক বেলেগক দৰকাৰ নাই এইটো হাউচ চলি আছে জাকিৰ এনেকুৱা নহয় আপুনি বহকচোন বহক আপুনি বহক ভৱেশ কলিতা আদৰণীয় অধ্যক্ষ মহোদয় হ'ব মোৰ প্ৰশ্নটো অকণমান বেলেগ হ'ব এইটো গুৰুত্বপূৰ্ণ আছে কথাটো এনেকুৱা আছে যে MGNৰেগাত আমাৰ 100 টকাৰ 60 টকা ৱেষ্ট কম্পনেণ্ট 40 টকা মেটেৰিয়েল কম্পনেণ্ট 60 and 40 লাখ বা কৰোৰ যিটো হয় এতিয়া কি হৈছে আমাৰ কেইবাজন বিধায়কে কৈছে আমি সকলো এইটো ভুক্তভোগী এই যে কৈছে যে আমাৰ ৱাটাৰ ৰিচোৰ্চে ঢুকি নাপায় বা তেওঁলোকৰ হেৰিত নপৰে PWত নপৰে আমি এটা প্ৰব্লেম ফেচ কৰিছোঁ এইটো অৱশ্যে আমাৰ অসম চৰকাৰৰ মেটাৰ নহয় এইটো কেন্দ্ৰৰ মেটাৰ আমি এটা প্ৰস্তাৱহে দিব লাগে এই যে আমাৰ ৱেষ্ট কম্পনেণ্ট আছে এইটো দুভাগ কৰিব লাগে ইউজ অফ ভেকেল মটৰ কাৰ বুলক এইবিলাক কাৰণ গাইডলাইন এইবিলাক নাই তাত যদি ভিডিঅ'জনক কমপ্লেইন কৰি দিয়ে কামটো বন্ধ হৈ যায় মই নিজে দেখিছোঁ সেইকাৰণে মই ভাবিছোঁ আমি অসম চৰকাৰৰ তৰফৰ পৰা যে আমাৰ নৰ্থ ইষ্টৰ ক্লাইমেট বেলেগ ছয়েল কেৰেক্টাৰ বেলেগ আৰু আমাৰ ইয়াত জীয়ৰী বোৱাৰী ৰাস্তাত কাম কৰিবলৈ নাযায় যদিও আমি মেণ্ডেজৰ কথা কৈ আছোঁ এইটো এটা কৰাপশ্যনে চলি আছে এই কৰাপশ্যন যদি ৰোধ কৰিব লাগে আমি ভাবোঁ মই সন্মানীয় আমাৰ PNRD মন্ত্ৰীৰ জৰিয়তে এটা প্ৰপ'জেল পঠাব লাগে ইন কেছ অফ নৰ্থ ইষ্ট লগতে অসমৰ ক্ষেত্ৰত এই ৱেষ্ট কম্পনেণ্টটো দুটা ভাগ কৰিব লাগে 30% ৱেষ্ট কম্পনেণ্ট কৰক আৰু 30% ইউজ অফ ভেকেল এক্সেট্ৰা বা বুলক কাৰ্ড এইবিলাকত যদি দিব পাৰে তেতিয়াহ'লে চেকত বা মেটেৰিয়েলছৰ যিটো জামানা আছে এইটো খতম হৈ যাব আৰু লগতে আমাৰ বহুত এছেট ক্ৰিয়েশ্যন হ'ব এই সৰু কিছুমান বান্ধ থাকে য'ত ৱাটাৰ ৰিচোৰ্চে ঢুকি নাপায় PWD ঢুকি নাপায় আমি সৰু বহুত কাম কৰিবলৈ সক্ষম হ'ম মোৰ এইটো ছাজেশ্যনহে ধন্যবাদ মন্ত্ৰী মহোদয় সমৰ্থন জনাইছোঁ পজিটিভ কথা এইটো আমাৰ জ্যেষ্ঠ বিধায়ক ভৱেশ কলিতা ডাঙৰীয়াই সুন্দৰ কথা এটা কৈছে আৰু এইটো আমিও উপলব্ধি কৰোঁ যিহেতু এইখন প্ৰচলিত আইন ভাৰত চৰকাৰৰ আইন গতিকে MGNৰেগাৰ তাত আমি যেনেকুৱাকৈ বিচাৰিছোঁ যে এইবাৰ আমাক জিঅ' বেগ আৰু বেম্বছপাৰ আৰু আমি যিটো জাষ্টিফিকেশ্যনটো দিছোঁ আমি যে যিহেতু ফ্লাড প্ৰ'ন যিহেতু এৰিয়া গতিকে সেইটো হিচাপে মাননীয় ভৱেশ কলিতা ডাঙৰীয়াই কোৱাৰ দৰে আমি সেইটোও আমি আলোচনা কৰি চাব পাৰোঁ বা পঠাব পাৰোঁ কিন্তু মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ যে যিসমূহত তেনেকুৱাকৈ প্ৰয়োজন আছে যে আমি অকল মেণ্ডেজ নোৱাৰোঁ য'ত নেকি ভেহিকেল নিশ্চিতভাৱে ব্যৱহাৰ হ'ব আমি দেখিছোঁ যে আমাৰ মৰিগাঁও সমষ্টিত আমাৰ এতিয়া বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াই তেওঁ মন্ত্ৰী আছিলে আৰু তেতিয়া তেওঁ কনভাৰ্জেঞ্চ কৰি পেলাই ৱাটাৰ ৰিচোৰ্চৰ কনভাৰ্জেঞ্চ কৰি পেলাই কেইবাটাও কাম সফল হৈছে আনকি লাহৰীঘাটতো এটা তেনেকুৱা প্ৰজেক্ট ৰৈ আছে গতিকে তেনেকুৱাকৈ যদি আমি নলওঁ তেতিয়াহ'লে যে অকল আমি যদি যে মেণ্ডেজেৰে কোনো কাম আমি সফল হ'ব নোৱাৰিম কাৰণ অন্য ষ্টেটৰ কথাটো বেলেগ আজি ৰাজস্থানত বানপানী নহয় গুজৰাটত বানপানী নহয় কিন্তু আমাৰ যিহেতু ফ্লাড প্ৰ'ন গতিকে আমি কনভাৰ্জেঞ্চ কৰি পেলাই আৰু ইতিমধ্যে ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ তেখেতেও এই বিষয়টো সন্মতি প্ৰদান কৰিছে আগন্তুক দিনত বিধায়কসকলে আমাৰ ৱাটাৰ ৰিচোৰ্চৰ লগত কনভাৰ্জেঞ্চ কৰি পেলাই যদি কামবোৰ লয় তেতিয়াহ'লে নিশ্চয় বিভাগে অনুমোদন জনাব পাৰিব 126 কুৱেশ্যন নম্বৰ ইতিমধ্যে
সন্মানীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই কৈছে, তেখেতলোকে আমাক আহ্বান জনাইছিলে যে MNR বা ফ্লাড ড্ৰিল, বানপানীটো আৰু ৰৈ নাথাকে, বানপানী যেতিয়া আহিব তেতিয়া আহিব, আৰু তাত জলসম্পদৰ মথাউৰি বা PNRDৰ মথাউৰি ডিফাৰেঞ্চিয়েট বেছি কৰিব নালাগে। গতিকে আমি ইতিমধ্যে নিৰ্দেশ দিছোঁ, PNRD ডিপাৰ্টমেণ্টে আমাক আহ্বান জনাইছিলে, আমি নিৰ্দেশ দিছোঁ যিমানখিনি পাৰোঁ MNR বা ফ্লাড ড্ৰিলৰ টকা অকল জলসম্পদ মথাউৰি নহয়, কৃষি বান্ধেই হওক বা PNRDৰ মথাউৰি হওক তাত ব্যৱহাৰ কৰিবলৈকে আমি নিৰ্দেশ দিছোঁ। গভৰ্ণমেণ্টখনটো একেখনে, গতিকে ডিপাৰ্টমেণ্ট ভাগ ভাগ কৰি বানপানীটো ভাগ ভাগ কৰি ৰাখিব নোৱাৰি, তেনেকৈ ইতিমধ্যে আমি কাম আৰম্ভ কৰিছোঁ। ঠিক আছে, আমিনুল মন্ত্ৰী মহোদয়। সদনত উত্তৰসমূহ দিয়া আছে অধ্যক্ষ মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, জলসিঞ্চন কাৰিকৰী বিভাগৰ ওপৰতো প্ৰশ্ন এটা আছিল, আৰু এই প্ৰশ্নৰ ক, খ, গ, ঘ 4টা ছেগমেণ্টছ দিয়া আছিল। মই ইয়াত দেখিছোঁ খ আৰু ক আৰু খৰ Annexure 1, 2, 3 কৰ আৰু খৰ Annexure 2 and 3 এইখিনি সংলগ্ন কৰা হোৱা বুলি কোৱা হৈছে, কিন্তু এই Annexureখিনি মোৰ তাত জমা হোৱা নাই। হয়তো এইটো ডিপাৰ্টমেণ্টৰ ভুল হ'ব পাৰে, কিহতো নাজানো। Annexureখিনি আমাৰ তাত আহিলে কুৱেশ্যনখিনি আচল প্ৰকৃত স্বৰূপটো ওলালেহেঁতেন। এতিয়া কথা হৈছে যে সেইখিনি পাম বুলি আশা ৰাখিছোঁ, আৰু যদি কোনো বিভাগীয় মানুহ ইয়াত আছে মোক Annexureটো প্ৰভাইড কৰিলে হ'ল। দ্বিতীয় কথা হৈছে যে আমি দেখিছোঁ যে আমাৰ মানকাছৰ সমষ্টিত JJMৰ যিমানকেইটা প্ৰকল্প এতিয়ালৈকে চলি আছে বা যিমানকেইটা প্ৰজেক্ট ইয়াৰ আগতে আছে, 12টামান প্ৰজেক্ট তাত আছে, সেই প্ৰজেক্টৰ এটাতো পানী পাই থকা নাই। ডেট মিনছ প্ৰজেক্টবিলাক হৈছে, বিল্ডিংবিলাক হৈছে, পাইপ গৈছে কিছুমানৰ, কিন্তু যিটো ৱাটাৰ ছাপ্লাই হ'ব লাগে সেইবিলাক কিন্তু লং টাইম পেণ্ডিং, আজিলৈকে পানী গৈ পোৱা নাই। এটা বা দুটাত পাই আছে, সেইবিলাক লোকেল পাব্লিকে কৰি আছে, বাকীখিনি হৈ থকা নাই, সেইখিনি এটা চাব লাগে। আপুনি কুৱেশ্যনটো কৰক। প্ৰথম মই এতিয়া কথাটো হ'ল যিহেতু আমাৰ দক্ষিণ শালমৰা মানকাছৰ বা মোৰ সমষ্টিটো অত্যন্ত আৰ্ছেনিক আৰু ফ্ল'ৰাইডযুক্ত, তাত ফ্ল'ৰাইড পৰ্ণ এৰিয়া, আৰু JJMৰ যথেষ্ট প্ৰজেক্ট ইয়াত ধৰিছে, আমি দেখা পাইছোঁ 200+ প্ৰজেক্ট মোৰ সমষ্টিত আছে। এই প্ৰজেক্টটোৰ জৰিয়তে পানীখিনি আৰ্ছেনিক আৰু ফ্ল'ৰাইডৰ পৰা মুক্ত হ'বনে? মন্ত্ৰী ডাঙৰীয়া। অধ্যক্ষ মহোদয়, আমাৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই এটা আমাক কৈছে, যিটো Annexure মানে পোৱা নাই। Annexure আমি ইয়াতে এইকাৰণে দিয়া নাই অধ্যক্ষ মহোদয়, যিহেতু আপুনিও যিহেতু কৈছে যে এইটো আমি লাহে লাহে আমি বিধানসভা কৰিব লাগে, যাৰ কাৰণে সেইদিনাখন বাজেটৰ দিনাখন আপুনি নিজে আমাক টেবো দিছে। ইয়াৰ উপৰিও আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে কি যে আমি ক্ৰমাগতভাৱে আমি কাৰ্যালয়ত ফাইলৰ কাম কমাই দি পেলাই আমি অনলাইনৰ ব্যৱস্থা লাহে লাহে কৰি আছোঁ। আমাৰ ইয়াতে যিটো Annexure দিয়াৰ মন আছিল অধ্যক্ষ মহোদয়, কিন্তু আমাৰ মানকাছাৰৰ যদি Annexureটো দিবলগীয়া হয় তেতিয়াহ'লে 3000 পেজ দিব লাগিলে, তেতিয়াহ'লে আমি আপোনালোকক বিধানসভাত আমি 150জনক দিব লাগে, 126টা আৰু বাকী আনুষংগিক। আৰু তেতিয়া আমি দেখিলোঁ যে 4,50,000 আমি তেনেকুৱা প্ৰিণ্ট কৰিব লাগে। আৰু সেইকাৰণে অধ্যক্ষ মহোদয় ময়ে কৈছোঁ যে যিটো আমাৰ লিংক যিহেতু আছে, আমি এটা অধ্যক্ষ মহোদয় লিংক এটা ইয়াতে লিখি দিছোঁ, সেই লিংকটো তেওঁ যদি যায় তেতিয়াহ'লে তেওঁ নিজে তাৰ কপিবোৰ ল'ব পাৰিব, আৰু আমি এইটো ধনৰ হেৰিৰ লগতে আমি এছেম্বলি কৰাৰ কাৰণে আমি দি দিম, আমি এইটো কৰিছোঁ অনলাইনত। সেইটো কাৰণে সন্মানীয় মন্ত্ৰী, মই অনুৰোধ কৰিছিলোঁ পাৰিলে পেন ড্ৰাইভত দি দিব লাগে। হয়, মানে পেন ড্ৰাইভত যদি দি দিয়ে তেতিয়া সকলো সদস্যই সেইটো পাই যাব, পেন ড্ৰাইভটো আমি দি দিব পাৰোঁ, বা তেওঁ যদি লিংকতো গুচি যায়, মানে কাগজত দিগদাৰ, কিন্তু পেন ড্ৰাইভ হ'ব, সেইটো দিব পাৰোঁ। পৰৱৰ্তী সময়ত আমি এইটো লিংকটো দিলে ভাল হ'ব, এইটো সুন্দৰ আপুনি দিছে। আৰু দ্বিতীয়তে অধ্যক্ষ মহোদয়, আমাৰ মানকাছাৰ আমাৰ এৰিয়াত এলেকাত আমি মানকাছাৰ এলেকা যিহেতু আমি জানো যে তাতে ফ্লাড প্ৰ'ন এৰিয়াও আছে, আমাৰ ইপিনে চৰ এৰিয়াও আছে, তথাপি তাত যি নাম্বাৰ অফ ভিলেজ 123খন ভিলেজ আছে, হেবিটেশ্যন আছে 469, টোটেল পপুলেশ্যন আছে প্ৰায় 3,60,000,
আৰু হাউচ হোল্ড ইপিনে আছে আমাৰ প্ৰায় 76,290 আৰু ইয়াৰ ভিতৰত এতিয়ালৈ অধ্যক্ষ মহোদয় আমি যে যোৱাকালিলৈ কামত আমি ডেইলি কমিউনিটি হিচাপ এটা আনো যোৱাকালিলৈ আমি 3,882 ঘৰত ইতিমধ্যে আমি কানেকশ্যন আমি কৰিছোঁ আৰু বাকীসমূহ কানেকশ্যন হ'ব আৰু ইয়াৰ কাৰণে প্ৰায় মানকাছাৰ এৰিয়াত আমি প্ৰায় 268 কোটি টকাৰ প্ৰজেক্ট এতিয়ালৈ আমাৰ আছে এইটো ফেজ ৱাইজ মানে কৰি আছোঁ প্ৰথম ৰেট্ৰফিটিং হৈছে তাৰপিছত আমাৰ ফাৰ্ষ্ট ফেজ হ'ল এতিয়া ছেকেণ্ড ফেজ হ'ব নিশ্চিতৰূপে কোনো লেপটপ নাথাকে আৰু মই লগতে তেখেতে যিটো ক'লে আৰ্ছেনিকৰ কথা ক'লোঁ যে নিশ্চিত ওপৰত আৰ্ছেনিক ফ্ৰী পানী পাব কাৰণ আমাৰ এইটো অকল খোৱা পানী যোগান আঁচনি নহয় এইটো হৈছে আমাৰ ট্ৰিটেড ৱাটাৰ বিশুদ্ধ খোৱা পানী য'ত নেকি ইতিমধ্যে আৰ্ছেনিক প্ৰ'ন এৰিয়া আছে য'ত নেকি ফ্ল'ৰাইড প্ৰ'ন এৰিয়া আছে তাত আমি মাৰ্কিং কৰিছোঁ তাৰ পৰা পানী লিফ্ট নকৰে আৰু সেইকাৰণে আমি দূৰৰ পৰা আনি হ'লেও নদীৰ পৰা হওক বা অন্য কোনোবা ভূপৃষ্ঠৰ পানী পেলাই আনি আমি লিফ্ট কৰি পেলাই আমি অভাৰহেডত বহাই পেলাই আমি মানুহৰ ঘৰে ঘৰে দিয়াৰ ব্যৱস্থা কৰিম আৰু মইতো নিশ্চিত দিছোঁ অধ্যক্ষ মহোদয় কোনো কাৰণতে আৰ্ছেনিকযুক্ত পানী নাযায় তাত বিশুদ্ধ পানী থাকিব আৰ্ছেনিক আৰু ফ্ল'ৰাইড মুক্ত পানী তাত থাকিব সেকেন্ড সাপ্লিমেন্টারি ধন্যবাদ আসলে কথাটো হৈছে মই এনেক্সাৰ কৰ প্ৰশ্ন কৰ 1 2 3 এইকেইটা 3-4 পেজৰ মাজত হ'লেই হ'লহেঁতেন আৰু ঘৰ যিখিনি 2 3 এইখিনিও 4-5 পেজৰ মাজত হ'লহেঁতেন কিন্তু মূল যিটো বেছি দীঘল হ'ব এইটো অলৰেডি লিংক দিছে মন্ত্ৰী মহোদয় অলৰেডি অৱগত কৰাইছে আমাক লিংক দিছে আমাৰ এতিয়া কথাটো হ'ল যে পানীখিনি যাতে পায় মূল কথাটো হ'ল যে বিল্ডিং হ'ল পাইপলাইন হ'ল কিন্তু পানীটো কিন্তু পাই থকা নাই যিকেইটা হৈছে সেইকেইটাত আৰু নতুন কেইটাত হয়তো পাই থাকিব মন্ত্ৰী মহোদয়ৰ কথা মতে মোৰ দ্বিতীয় প্ৰশ্নটো হ'ল দক্ষিণ চাৰা মানকাছাৰ জিলা এখন নতুন জিলা তাত PHCৰ ডিভিজন কেতিয়া হ'ব মন্ত্ৰী মহোদয় PHCৰ ডিভিজনটো দক্ষিণ চাৰা মানকাছাৰত কেতিয়া হ'ব জিলাখনত আমি অধ্যক্ষ মহোদয়সকলে জানো যে জিলাৰ কামবোৰ চৰকাৰে আৰু নতুন নতুন জিলাসমূহত ইতিমধ্যে পৰ্যায়ক্ৰমে আমাৰ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টতো মই যোৱাকালিহে ফাইনেন্সলৈ আমি পোষ্ট চেংচনৰ কাৰণে লিখিছোঁ তেনেকুৱা প্ৰত্যেকটো বিভাগৰ জৰিয়তে কাম কাজবোৰ চলি আছে নিশ্চিত ওপৰত জিলাসমূহ যিহেতু চৰকাৰে ঘোষণা কৰিছে গতিকে আনুষংগিক যিসমূহ বিভাগ সেই বিভাগ অকল দিলে নহ'ব তাত পোষ্ট চেংচন কৰিব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ব্যৱস্থা কৰিব লাগিব আৰু এইটো চৰকাৰে ইতিমধ্যে ব্যৱস্থাটো কৰি আছে ঠিক আছে দুৰ্গাদাস বড়ো অধ্যক্ষ মহোদয় মই JJMৰ কাম কাজ চাবলৈ ঘূৰি ফুৰোঁতে নিয়াৰেষ্ট কলেজ হাইস্কুল ইত্যাদিত গৈছোঁ আপোনালোকে অংগনবাদী কেন্দ্ৰ ইত্যাদিত বহোৱাৰ এটা ব্যৱস্থা লৈছে JJMৰ সৰু সৰু স্কিম 1.5 লাখ 1,60,000 2 লাখ টকাত আপোনালোকে বহোৱাৰ ব্যৱস্থা লৈছে কলেজ যিবিলাক কলেজবিলাক সচৰাচৰ অলপমান গাঁওখনৰ পৰা দূৰত থাকে স্কুল এখন গাঁওখনৰ যিটো JJM সেইটোতে লগাই দিব পাৰি টেপ কেইটামান বা অন্য কোনো এটা সৰু অনুষ্ঠান হ'লে লগাই দিব পাৰি কিন্তু কলেজত যেহেতু হিউজ ষ্টুডেণ্ট হয় হাইস্কুল এখনত হিউজ ষ্টুডেণ্ট হয় গতিকে JJMৰ আঁচনিসমূহ অলপ সৰুকৈ হ'লেও কলেজ ৰাজহুৱা ধৰ্মীয় অনুষ্ঠান যেহেতু তাতো ইউটিলাইজ হ'ব ঘৰত ভাল পানী খালে এইবিলাকত আহি বেয়া পানী খাব এইটো হ'ব নোৱাৰে আৰু প্ৰয়োজন সাপেক্ষে যিবিলাক চখান আছে সেই চখানবিলাকত কানেক্ট কৰি দিলে আপোনালোকৰ উদ্দেশ্যটো সফল হ'ব লগতে JJMৰ কাম কাজ কৰিবৰ কাৰণে ডেফিনেটলি ক্ৰেডেঞ্চিয়েল থকা মানুহ বিচাৰে আৰু এইটো ভাল হৈছে ক্ৰেডেঞ্চিয়েল থকা মানুহ কিন্তু ক্ৰেডেঞ্চিয়েল থকা এজন মানুহে 20-30টা একেটা ক্ৰেডেঞ্চিয়েল হেৰিখনত তেওঁ লৈ পেলাইতো বেপাৰটো কৰে পিছত গতিকে এই দুটা বস্তুৰ উত্তৰ দিব নেকি অধ্যক্ষ মহোদয় যিসমূহ মহাবিদ্যালয়ৰ কথা কৈছে আমাৰ JJMটো সম্পূৰ্ণৰূপে ৰুৰেল এৰিয়া লৈ পেলাই জড়িত গতিকে ৰুৰেল এৰিয়াত যিসমূহ মহাবিদ্যালয় আছে তেওঁলোকে যদি তেনেকুৱাকৈ পানী যদি তেওঁলোকৰ নাই বা পানীৰ যদি তেওঁলোকৰ প্ৰব্লেম আছে তেতিয়াহ'লে আমি এইটো বিষয়ে আগন্তুক দিনত নিশ্চিতভাৱে চিন্তা কৰিম তেওঁলোকে যদি আমাৰ লগত যদি যোগাযোগ কৰে কিন্তু এতিয়ালৈ ভাৰত চৰকাৰৰ আমাৰ যিটো ইনষ্ট্ৰাকশ্যন আহিছে আমি অকল স্কুল আৰু অংগনবাদীৰ ক্ষেত্ৰতে আমাৰ ইনষ্ট্ৰাকশ্যন আহিছে গতিকে এইটো মেণ্ডেটৰী আমি
কৰিব লাগিব। আনকি এইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিদ্যুৎ শক্তিমন্ত্ৰীৰ লগত আলোচনা কৰি যাতে তেওঁলোকে যাতে ইলেক্ট্ৰিফিকেশ্যনক যাতে প্ৰভাইড কৰে সেইটো ব্যৱস্থা কৰিছে কোনোবা স্কুলত। কাৰণ যদি ইলেক্ট্ৰিফিকেশ্যন নাথাকে তেতিয়া আমি তাত এই স্কিম দি পেলাই লাভ নহ'ব। গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰাৰ লগে লগে জিলা উপায়ুক্তসমূহক নিৰ্দেশ দিছে যে স্কুল আৰু অংগনবাড়ীসমূহত যাতে তেওঁলোকে প্ৰভাইড যাতে কৰে। গতিকে আমি নিশ্চিত ওপৰত স্কুল আৰু অংগনবাড়ীত হ'ব। আৰু ৰুৰেল এৰিয়াত যদি কোনোবা মহাবিদ্যালয়ত তেনেকুৱাকৈ পানী যদি পোৱা নাই আমালৈ যদি তেওঁলোকে আবেদন কৰে তেওঁলোকে ভাৰত চৰকাৰৰ কথা নাথাকিলেও আমি আমাৰ চৰকাৰৰ অসম চৰকাৰৰ পুঁজিৰে আমি মহাবিদ্যালয়সমূহতে হওক বা ধৰ্মীয় স্থানসমূহত আমি আগন্তুক দিনত ব্যৱস্থা কৰিম। আৰু যিটো তেখেতে যিটো কথা ক'লে যিটো কণ্ট্ৰেক্টৰৰ কথা ক'লে যে কণ্ট্ৰেক্টৰৰ বিষয়টো চোৱা চিতা কৰে আমি স্থানীয়ভাৱে আমি জিলা উপায়ুক্ত আৰু আমাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰক আমি দায়িত্ব অৰ্পণ কৰিছোঁ। গতিকে আমি এইটো নিৰ্দেশনাও দিছোঁ যে ৰিপিট হ'ব নালাগে। কণ্ট্ৰেক্টৰবোৰে কাম তেওঁলোকৰ ক্ৰেডেঞ্চিয়েল বহুত থাকিলে বোলে তেওঁলোকে অধিকাংশ কাম পাব সেইটো হ'ব নালাগে। প্ৰত্যেক সমষ্টিতে যিহেতু প্ৰত্যেক জিলাতে যিহেতু ঠিকাদাৰ আছে সেই ঠিকাদাৰসমূহ যাতে পৰ্যায়ক্ৰমে যাতে পায় যদিহে এনপেনেল কৰা আছে পৰ্যায়ক্ৰমে পোৱাৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ। খলিল উদ্দিন মজুমদাৰ। মই চাই দেখিতো কৈ আছো। মাননীয় অধ্যক্ষ মহোদয়, আমার কাটিগড়া সমষ্টির যে জল জীবন মিশন প্রকল্পর নাগাদ যেভাবে করে জল পৌঁছাবে কিভাবে মন্ত্রী মহোদয়ের কাছে নিকট জানতে চাই। মন্ত্রী মহোদয়। অধ্যক্ষ মহোদয় মই আচলতে বুজি নাপালো। এবাৰ মাইকৰ ওচৰত কৈ দিয়া। মাইকৰ ওচৰত অলপ চাউণ্ড দি মাইকটো তলত নাচাবা মাইকৰ মুখটো দি দিবা। কাটিগড়া সমষ্টির জল জীবন মিশন ঘরে ঘরে কেমন পরে পৌঁছিব এটা মন্ত্রী মহোদয়ের কাছে জানতে চাই। ঘৰে ঘৰে কেতিয়া গৈ পাব পানীটো কাটলিচৰা সমষ্টি? কাটিগড়াৰ বিধায়কে যিটো প্ৰশ্ন কৰিছে সেইটো লৈ পেলাই শংকা কৰিবলগীয়া নাই। সবার ঘরে পানি যাবে এটা চিন্তা করবেন না। এটা মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী বলেছে যে হার হার ঘর মে পানি জায়গা কেউ রুরাল এরিয়া মে হয়। গতিকে আপনাদের এই জায়গায় যতটুক আমাদের সার্ভে করেছে এই সার্ভের আধারে প্রত্যেকের ঘরে ঘরে জল ঢুকবে আর সবাই বিশুদ্ধ খাওয়া পানি পানীয় জল পাবে। জাকির সিকদার। অধ্যক্ষ ডাঙৰীয়া, জল জীৱন মিছন এই অভিযান অতিকৈ এটা ভাল অভিযান। ইতিমধ্যে মাননীয় মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিছে কেইবাটাও। মানকাছাৰ সমষ্টিত আমি দেখিছোঁ বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰত নতুনকৈ বিদ্যালয়ত 515টা আৰু অংগনবাড়ী 366টা নতুনকৈ পানী যোগান প্ৰকল্পৰ কাৰণে ধাৰ্য কৰিছে। এনেকৈ অসমৰ 126টা সমষ্টিত বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰসমূহত এনেকুৱা আঁচনিৰ অনুমোদন ইতিমধ্যে অসমে লাভ কৰিছে বা বিভাগে লাভ কৰিছে। এতিয়া মোৰ প্ৰশ্ন হ'ল যে আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিখিনি আঁচনি আগত আছিল মানকাছাৰ সমষ্টিৰ মাননীয় বিধায়ক ডাঙৰীয়াও কৈ গৈছে যে আগৰ পানী যোগান আঁচনিবিলাকৰ পৰা আমি পানী কোনো লাভ নকৰোঁ, সেই পানী যোগান আঁচনিবোৰ বন্ধ হৈছে। গতিকে এতিয়া ইমান আঁচনি আহিছে, ইমান জল জীৱন মিছনৰ নিচিনা এটা ভাল এটা প্ৰজেক্ট বা ইমান টকা পইচা দিছে, এই ক্ষেত্ৰত মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা মই জানিব বিচাৰোঁ জনস্বাস্থ্য কাৰিকৰী বিভাগত এতিয়া যিখিনি কাৰিকৰী বা বিভাগীয় বিষয়া কৰ্মচাৰী আছে, টেকনিকেল বিভাগৰ মানুহ আছে, কম সংখ্যক মানুহ আছে। সেই কম সংখ্যক মানুহৰে ইমান আঁচনি কেনেকৈ ৰূপায়ণ কৰিব, এই ক্ষেত্ৰত বিভাগে কি ধৰণে পৰ্যবেক্ষণ কৰিব মাননীয় মন্ত্ৰী ডাঙৰীয়াই সদনৰ পবিত্ৰ সদনত কথাখিনি উত্থাপন কৰিব লাগে। আৰু আমাৰ দাবী এইবিলাকৰ ওপৰত ভালদৰে কৰিব লাগে। প্ৰতিটো আঁচনি কাৰ্যক্ষম হ'ব লাগে আৰু ভালকৈ হ'ব লাগে যাত তাত কোনো ধৰণৰ দুৰ্নীতি কৰিব নোৱাৰে। মন্ত্ৰী মহোদয়। অধ্যক্ষ ডাঙৰীয়া, জল জীৱন মিছনৰ আমি এইটো সমাপ্ত কৰাৰ আমাৰ টাৰ্গেট হৈছে 2024 চন। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এইটোৰ কাৰণে নিৰলসভাৱে লাগি আছে। আৰু আমিও আমাৰ নতুন চৰকাৰখন অহাৰ পিছত এতিয়ালৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়ালৈ আমাৰ বিভাগৰ লগত উপায়ুক্তসকলৰ লগত এতিয়ালৈ 4বাৰ ৰিভিউ কৰিছে। এজন মুখ্যমন্ত্ৰী হৈ পেলাই তেখেতে জল জীৱন মিছনক লৈ পেলাই 4বাৰ ৰিভিউ কৰিছে। আৰু আমিও এনেকুৱাকৈ ৰিভিউ কৰি আছোঁ। অধ্যক্ষ মহোদয়, আমি সন্ধিয়া 8 বজাত কোনখন জিলাত আজি কিমান কানেকশ্যন হ'ল আমি সেইটো ৰিপৰ্ট লওঁ, আৰু 9 বজাত আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাওঁ যে আজি সমগ্ৰ জিলা মিলি পেলাই আজিৰ তাৰিখত ইমানটা কানেকশ্যন। গতিকে মোৰ বিভাগৰ
বিষয়া কৰ্মচাৰীসকলে চিৰিয়াছলি তেওঁলোকে কাম কৰি আছে এটা ভাল মানসিকতা লৈ পেলাই যাতে মানুহৰ ঘৰে ঘৰে যাতে গ্ৰাম্য অঞ্চলত যাতে পানী দিব পৰা যায় একেবাৰে মুখ্যমন্ত্ৰীৰ পৰা আদি কৰি জল জীৱন মিছনৰ একেবাৰে শেষ পৰ্যায়ৰ বিষয়াটো লৈ সকলোৱে কাম কৰি আছে আৰু তোমাৰ কমিটমেণ্ট যে নিশ্চিত ৰূপত আমি 2024 চনৰ ভিতৰত প্ৰতি ঘৰ মানুহৰ ঘৰত আমি বিশুদ্ধ খোৱা পানী আমি দিম এইটো আমাৰ প্ৰতিশ্ৰুতিও আগতে আছিলে আৰু এইটো কথাটো নিশ্চিতভাৱে হ'ব কুৱেশ্যন নম্বৰ 125 উত্তৰ সদনৰ মেজত দিয়া আছে মন্ত্ৰী মহোদয় সাপ্লিমেণ্টাৰী অধ্যক্ষ মহোদয় মাননীয় মন্ত্ৰী যি মই প্ৰশ্ন কৰিছোঁ যি উত্তৰ দিছে মই সন্তুষ্ট কিন্তু দুই এটা এমেণ্ডমেণ্ট কৰিব বিচাৰিছোঁ এটা হৈছে খাদ্য এদিন মাত্ৰ কণী দিছে আমাৰ পাহাৰীয়া মানুহ অন্ততঃ মাংস এদিনমান দিব পাৰিব নেকি এইটো উত্তৰ বিচাৰিছোঁ মন্ত্ৰী মহোদয় অধ্যক্ষ মহোদয় আচলতে কেন্দ্ৰসমূহলৈ যিখিনি পুঁজি আমি আগবঢ়াইছোঁ বিশেষকৈ কাৰ্বি আংলং আমাৰ ডিষ্ট্ৰিক্ট কাউন্সিললৈ তেওঁলোকৰ অট'নমাছ কাউন্সিলৰ গোটেই পইচাখিনি আমি ডাইৰেক্টলি তেওঁলোকক দি দিওঁ আৰু প্ৰত্যেক দিনে কি মেনু দিব লাগে ল'ৰা ছোৱালীবিলাকক বা 3 to 6 years আৰু 6 মাহৰ পৰা 3 বছৰলৈ বা মহিলা প্ৰেগনেণ্ট কেনেকৈ দিব লাগে প্ৰত্যেক দিনে তাৰ এখন মেনু দিয়া থাকে আৰু পুঁজিও দিয়া থাকে আৰু কেন্দ্ৰসমূহক যিসকলে পৰিচালনা কৰে তেওঁলোকে সেই পুঁজি অনুসৰি খাদ্যখিনি তেওঁলোকে থিৰাং কৰে আমি এটা তেওঁলোকক গাইডলাইনছ দি দিওঁ সেইমতে কাম কৰা হৈছে আমি আহিব লগা সময়ছোৱা অধ্যক্ষ মহোদয় বিশেষভাৱে এইবাৰ এটা আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে যে যিখিনি আমাৰ চাউল আমি আগতে যোগান ধৰিছিলোঁ এতিয়া সেই চাউলবিলাক আমি FCI জৰিয়তে আমি ক্ৰয় কৰিম সেই FCI যিহেতু চাউলখিনি ক্ৰয় কৰাৰ পিছত আমাৰ কিছু পুঁজি আমাৰ ৰাহি হ'ব আৰু তেতিয়া সেই ৰাহি পুঁজিখিনি কেন্দ্ৰবিলাকে পাব তেতিয়া সেই এডিশ্যনেল পুঁজিখিনিৰে তেওঁলোকে অন্যান্য ধৰণৰ তাত আইটেম তেওঁলোক সংযুক্ত কৰিব পাৰিব আৰু ছেকেণ্ড ধন্যবাদ বাইদেউ আপুনি এইটো কোৱাৰ কাৰণে আৰু এটা কাৰ্বি আংলঙত অংগনবাড়ী চেণ্টাৰ 2449 তাৰে মোৰ সমষ্টিত দিছে 739 এইবাৰ আপুনি দয়া কৰি অংগনবাড়ী ৱৰ্কাৰ সুবিধা দিব নেকি নতুনকৈ চেংচন কৰিব নেকি মন্ত্ৰী কেন্দ্ৰ অংগনবাড়ী ৱৰ্কাৰ চেণ্টাৰ নতুনকৈ অধ্যক্ষ মহোদয় এতিয়ালৈকে আচলতে আমি নতুন অংগনবাড়ী কেন্দ্ৰ আৰু চেংচন কৰিব লাগে বুলি এই কথাখিনি আমি চিন্তা কৰা নাই কাৰণ আমি ভাবিছোঁ যে আমাৰ এক্সিষ্টিং যিমানখিনি কেন্দ্ৰ বৰ্তমানে আছে সেই কেন্দ্ৰবিলাক ভালকৈ চলিছেনে নাই সেইটো প্ৰধান দায়িত্ব হ'ব আৰু কেন্দ্ৰসমূহলৈ ঠিকভাৱে বস্তুবিলাক যোগান ধৰিছে নাই সেইটো আমাৰ প্ৰধান দায়িত্ব হ'ব গতিকে মই সদনত অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে সকলো মাননীয় সদস্যক মই এটা কথাই অনুৰোধ জনাম যে আপোনালোকৰ নিজা আপোনালোকৰ যিবিলাক ডেভেলপমেণ্ট ব্লক আছে কাৰণ গোটেই অসমত এতিয়ালৈকে আমাৰ 230টা অংগনবাড়ী কেন্দ্ৰ আছে এই 230টাত আমাৰ যথেষ্টখিনি আমাৰ শিশু বা আমাৰ গৰ্ভৱতী মাতৃসকল বা আমাৰ লেক্টেটিং মাদাৰসকল বা যিসকল মেলনেৰিছ চিলড্ৰেন এইসকলক আমি সেৱা আগবঢ়াই আহিছোঁ সেই সেৱা ঠিকমতে পাইছেনে নাই সেইখিনি চোৱাৰ আপোনালোকৰ দায়িত্ব গতিকে মই সেইখিনিকে আপোনালোকক অৱগত কৰিছোঁ যে আহিব লগা সময়ছোৱা অধ্যক্ষ মহোদয় এই বিষয়ত মই নতুন কিছু গাইডলাইনছ আনিম আপোনালোকক দিম আৰু সেই গাইডলাইনছ মতে যাতে আপোনালোকে নিজৰ কেন্দ্ৰবিলাক ভাল ধৰণে পৰিচালনা কৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ দিগন্ত কলিতা ধন্যবাদ অধ্যক্ষ মহোদয় মই এটা সৰু কথা ইয়াৰ লগত সংগতি ৰাখি বাইদেউৰ আগত মই ৰাখিব বিচাৰিছোঁ ইতিমধ্যে মই বাইদেউক এই কথাষাৰ কৈছিলোঁ এই যে আমাৰ অলপ আগতে বাইদেৱে ক'লে যে গাইডলাইন কিছুমান দিম বা অকণমান যি শিশু খাদ্য বা মহিলাৰ কাৰণে যি খাদ্য বিতৰণ কৰা হয় সৰু পায় 10 গ্ৰাম পায় 20 গ্ৰাম পায় মই এটা বাইদেউক অনুৰোধ কৰিছোঁ ৰাখিব পাৰে নোৱাৰে মই নাজানো যে এখন যদি আমি চাইনবোৰ্ড তাত লগাই দিওঁ আমাৰ কেন্দ্ৰবিলাকত কি হৈছে বহুতে নেজানে কি আহাৰ দিয়ে আমি জানো কিন্তু আমাৰ গাঁৱৰ হোজা মানুহবিলাকে নেজানে মই বাইদেউক ক'ব বিচাৰিছোঁ যাতে এখন তাত চাইনবোৰ্ড তাত লগাই দিয়ে 10 গ্ৰামেই দিয়ক 1 গ্ৰামেই দিয়ক সেইটো ব্যৱস্থা কৰিলে ভাল হ'ব বুলি মই আশা কৰোঁ মন্ত্ৰী মহোদয় অধ্যক্ষ মহোদয় আমাৰ কলিতা ডাঙৰীয়া অতি সুন্দৰ কথাখিনি কৈছে
মই তেখেতৰ লগত একমত যে এই আঁচনিবিলাকৰ পুঁজিখিনি সম্পূৰ্ণভাৱে স্বচ্ছ হ'ব লাগে আৰু মানুহে ৰাইজে ৰাজহুৱাভাৱে ইয়াত কি খাদ্য তেওঁলোকে পায় যোগান ধৰা হয় এইখিনি জানিব লাগে। মই আপোনাৰ লগত একমত। গতিকে আহিব লগা সময়ছোৱা মই আপোনালোকৰ লগত পৰামৰ্শ কৰি এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিম। ধৰ্মেশ্বৰ কোঁৱৰ। সন্মানীয় অধ্যক্ষ মহোদয়, আপোনাৰ যোগেদি মাননীয় মন্ত্ৰী মহোদয়ক মই এটা কথা অৱগত কৰিব বিচাৰিছোঁ। যিহেতু আমাৰ সোণাৰী সমষ্টিত বিশেষকৈ অংগনবাড়ী কেন্দ্ৰসমূহ শিশু অনুপাতত বহুতো কমটো বুলি ক'ব লাগিব। যিহেতু তাত আমাৰ যিকেইটা কেন্দ্ৰ চেণ্টাৰ আছে, অংগনবাড়ী কেন্দ্ৰ চেণ্টাৰ আছে, এই চেণ্টাৰকেইটাত বিশেষভাৱে সুবিধাসমূহ নাই। যিহেতু বিজুলী যোগান নাই, খোৱা পানী উপযুক্ত খোৱা পানী নাই, আৰু তাৰোপৰি বাউণ্ডেৰী আমাক লাগে। যিহেতু সৰু সৰু কণ কণ ল'ৰা ছোৱালী, গতিকে বাউণ্ডেৰী লাগে। এইখিনি অসুবিধা হোৱাৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয়াক মই বিশেষভাৱে অনুৰোধ জনাব বিচাৰিছোঁ, তেখেতে যাতে এইখিনি ব্যৱস্থা অনতিপলমে কৰে, তাৰ প্ৰতি মই আশা ৰাখিলোঁ। অধ্যক্ষ মহোদয়, আমি অংগনবাড়ী কেন্দ্ৰসমূহত আৰু আমাৰ LP স্কুলসমূহত বিজুলী বাতি যোগান আৰু খোৱা পানী এই দুয়োটা কাম কৰিবৰ কাৰণে এইবাৰ বাজেটত পুঁজি ধাৰ্য কৰা হৈছে। এখন আমি নতুন আঁচনি বাজেটত আনিছোঁ, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। গতিকে বাজেটখন অনুমোদন হোৱাৰ পিছত এই অংগনবাড়ী প্ৰায় যিখিনি অংগনবাড়ী কেন্দ্ৰত ইতিমধ্যে বিজুলী বাতি নাই আৰু পানীৰ সুবিধা নাই, সেইখিনিৰ কাৰণে এইবাৰ বাজেটত পুঁজি ধাৰ্য কৰা হৈছে আৰু আপোনালোকে নিশ্চয় অনুমোদন দিব। আৰু সেই পুঁজি অনুমোদন হোৱাৰ পিছত আমি নিশ্চয় এই কাম কাজবিলাক কৰিবৰ কাৰণে সক্ষম হ'ম। নন্দিতা দাস। মাননীয় অধ্যক্ষ মহোদয়, এইটো যিটো ৰিপ্লাইত পাইছোঁ যে প্ৰতিদিনে এটা শিশুৰ বাবদ মাত্ৰ 8 টকাকৈ ইয়াত এলটমেণ্ট কৰা হয়, যিটোত হয়তো সিদ্ধ খিচিৰি, চুজি বা পায়স বনোৱা হয়। মই ভাবোঁ এই 8 টকাটো যথেষ্ট কম হয়, ইয়াত বৃদ্ধি কৰিব লাগে। আৰু ফ্ৰুটছৰ ক্ষেত্ৰত শিশুসকলক ফ্ৰুটছ দিয়াও ব্যৱস্থা কৰিব লাগে। কাৰণ এইকাৰণে যে ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য সমীক্ষাত এটা খুব দুখ লগা ছবি আমি পাইছোঁ যে বেছিভাগ প্ৰায় 68% শিশু ৰক্তহীনতা আৰু পুষ্টিহীনতাত ভুগি আছে, আৰু 66% মহিলাও এনিমিয়াত ভুগি আছে। এই ক্ষেত্ৰত মই ভাবোঁ যে স্বাস্থ্য বিভাগ এইটো বহুত পুৰণি ৰেট হয় অধ্যক্ষ মহোদয়, 8 টকা। এতিয়া বহুত বস্তুৰ দামো বাঢ়ি গৈছে। সেইকাৰণে মই ভাবোঁ যে মন্ত্ৰী মহোদয় আমাৰ পৰা ৰিকুৱেষ্ট থাকিল যে এইটো এতিয়া টকাটো বৃদ্ধি কৰিব লাগে শিশু খাদ্য, মহিলা প্লাছ লেক্টেটিন মাদাৰ্ছৰ কাৰণে। মন্ত্ৰী অধ্যক্ষ মহোদয়, মাননীয় সদস্য নন্দিতা দাস ডাঙৰীয়াই যিখিনি পৰামৰ্শ আগবঢ়াইছে মই তেখেতক ধন্যবাদ দিছোঁ। ভৱিষ্যতত আমি এইখিনি কাম কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। 126 কুৱেশ্যন নম্বৰ। মন্ত্ৰী মহোদয়। সদনৰ মজিয়াত উত্তৰসমূহ দিয়া আছে অধ্যক্ষ মহোদয়। Respected sir, I am very thankful to you. I just thought I'll miss it. Sir, I'll not make it very long and very short. I would like to say that the minister has told, he has given an answer where rules and regulation, which is known to everyone, is given. I am saying there is injustice. There is not proper allocation. Allocation is not proper. And while doing the distribution, the Zilla Parishads and all those people who are sitting on top, they are misusing their power. I would request the Honorable Minister, I have spoken to him personally, I feel he is a very sincere person and his intention is very good, bona fide intention. But what is happening there is not correct. So I would request through your good offices to the Minister, next time I want a detailed answer. How many people have got how much? Distribution and allocation is the rule or is the norm. But have the right people got the right allocation and distribution? And secondly, if not, then justice should be done. Respected sir, a person like him, I am very much hopeful he will do justice to his. I want a detailed answer. Honorable Minister. অধ্যক্ষ মহোদয়, আচলতে আমাৰ মাননীয় বিধায়ক সিৰাজুদ্দিন আজমল ডাঙৰীয়াই যিটো কথা ক'ব গৈছে
তেখেতৰ মূল কথাটো হৈছে কি যে হোজাই জিলা পৰিষদৰ বিৰুদ্ধে একাংশ সদস্যই কৈছিলে কি যে ফাণ্ড এলিগেশ্যনৰ সময়ত যে তেওঁলোকে সমানুপাতিকভাৱে ফাণ্ড ডিষ্ট্ৰিবিউশ্যন কৰা নাই বুলি এটা অভিযোগ এটা আনিছিলে আৰু অলৰেডি এই বিষয়টো লৈ পেলাই মই sincerely observe this subject and I also discuss with the Honorable MLA also. And I also discuss with all our principal secretary and the CEO of the Hojai. And after observation, আপুনি যিটো কথা কৈ আছে মই অধ্যক্ষ মহোদয়ৰ গেটাতে কৈ আছোঁ আমাৰ যিখন গাইডলাইন আছে দ্য গাইডলাইন ইছ্যুড বাই দ্য গভৰ্ণৰ অফ আছাম অন 27 নৱেম্বৰ 2020 এই গাইডলাইনত আমাৰ যিসমূহ কাম কাজ কৰাৰ কাৰণে লিখা আছে তাত কোনো ফাণ্ড কোনে কিমান পাব এইটো লিখা নাই অধ্যক্ষ মহোদয় আমাৰ এইটো হৈছে যেনেকুৱাকৈ আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমমালা কৰোঁতে আমি কিমানখন জিলা পাৰ হৈ গৈছোঁ হয়তো বাক্সা জিলাও পাৰ হৈছোঁ নলবাৰী পাৰ হৈছোঁ বৰপেটা জিলাও পাৰ হৈছোঁ কিন্তু আমি মুখ্যমন্ত্ৰী এইটো চোৱা নাই যে অমুক সমষ্টিটোত এইখিনি কাম হ'ব অমুক সমষ্টিত এইখিনি কাম হ'ব আমাৰ পঞ্চায়তসমূহ দুৰ্ভাগ্যজনকভাৱে কি হৈছে অধ্যক্ষ মহোদয় পঞ্চায়ততে হওক বা মিউনিচিপালিটিতে হওক মই মিউনিচিপালিটিৰ কথা নকওঁ যিটো ফাণ্ড আহে তেওঁলোকে সমানুপাতিক ভাগ কৰিব যায় কিন্তু আমাৰ যিখন গাইডলাইন আছে গাইডলাইনটোত হৈছে আমাৰ পিয়ৰলি মানে স্কিম অৰিয়েণ্টেড যে হয়তো এটা স্কিম হ'ব পাৰে তেওঁলোকলৈ হয়তো আনটাইড বা টাইট ফাণ্ডৰ কাৰণে হয়তো 50 লাখ দিয়া হ'ল হয়তো 50 লাখৰ হয়তো এটা স্কিম হ'ব পাৰে আৰু সেইটো যদি নকৰি পেলাই আজি যেনেকুৱাকৈ ষ্টৰ্ম ৱাটাৰৰ ক্ষেত্ৰতে হওক বা আমাৰ পানী যি বন্ধ হৈ যায় গাঁওসমূহত হওক বা সৰু সৰু টাউনসমূহত আমি যদি এই স্কিমবোৰ যদি ভাগ ভাগ কৰি দিওঁ তেতিয়া মেজৰ সমস্যা আমাৰ জিলা পৰিষদসমূহে কেতিয়াও কাভাৰ কৰিব নোৱাৰিব গতিকে মই এটা কথাই আহ্বান জনাইছোঁ আজি আপোনাৰ জৰিয়তে যে জিলা পৰিষদসমূহে আঞ্চলিক পঞ্চায়তসমূহে গাঁওসমূহে তেওঁলোকে মেজৰ ইছ্যুবোৰ চিনাক্তকৰণ কৰক তেওঁলোকে নিজৰ নিজৰ যদি কনষ্টিটুৱেঞ্চি ৱাইজ বোলে গাইডলাইনখনত কথা নাই যে কনষ্টিটুৱেঞ্চি ৱাইজ ফাণ্ড পাব লাগিব এই গাইডলাইনখন আপুনি যদি অবজাৰ্ভেশ্যন কৰে ক্লিয়াৰলি মেনশ্যন হিয়াৰ যে দে হেভ ন কুৱেশ্যন ৰিগাৰ্ডিং দ্য এলোকেশ্যন অফ দ্য ফাণ্ড জাষ্ট হিয়াৰ মেনশ্যন অনলি দ্য স্কিম গতিকে যদি আমি স্কিমক গুৰুত্ব দিব লাগে গতিকে হোজাইৰ লগত মই কথা পাতিছোঁ গতিকে স্কিমৰ ক্ষেত্ৰত যদি হোজাইৰ জিলা পৰিষদৰ যদি সদস্য হওক বা কোনোবাই যদি বিষয়া কিবা গাফিলতি কৰিছে আই উইল টেক একশ্যন এগেইনষ্ট হিম কুৱেশ্যন আৱাৰ অভাৰ এতিয়া আমাৰ সংসদীয় পৰিক্ৰমা মন্ত্ৰীয়ে সদনত এটা প্ৰস্তাৱ উত্থাপন কৰিব অধ্যক্ষ ডাঙৰীয়া আমি সকলোৱে জানো যে আমাৰ সুযোগ্য অসমৰ জীয়ৰী সন্মানীয় শ্ৰীমতী আপুনি আগতে প্ৰস্তাৱটো দিয়ক ঠিক আছে অসমৰ সুযোগ্য সন্তান উদীয়মান মুষ্টিযোদ্ধা শ্ৰীমতী লাভলীনা বৰগোহাঁয়ে আগন্তুক টকিঅ' অলিম্পিকত মুষ্টিযুদ্ধ শাখাত ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰাৰ যোগ্যতা অৰ্জন কৰি ৰাজ্যখনলৈ গৌৰৱৰ বাৰ্তা কঢ়িয়াই আনিছে সুযোগ্য অসম সন্তানগৰাকীৰ এই কৃতিত্বক সগৌৰৱেৰে স্মৰণ কৰি অলিম্পিকত সৰ্বোচ্চ প্ৰদৰ্শন কৰি দেশ তথা ৰাজ্যখনলৈ গৌৰৱ লৈ আহিব বুলি আশা ৰখাৰ লগতে তেখেতলৈকে শুভেচ্ছা জনাই অসম বিধানসভাই আজি প্ৰস্তাৱ গ্ৰহণ কৰে অকণমান ক'ব অধ্যক্ষ ডাঙৰীয়া লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীৰ জন্ম হৈছিলে গোলাঘাট জিলাৰ সৰুপথাৰ সমষ্টিৰ 12মুখীয়া গাঁৱত তেখেতৰ পিতৃ হৈছে ত্ৰিকেন বৰগোহাঁই আৰু মাতৃ হৈছে মামণি বৰগোহাঁই 1997 চনৰ 2 অক্টোবৰ তাৰিখে লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীয়ে জন্ম লাভ কৰিছিলে আমি সকলোৱে জানো যে ইতিমধ্যে তেখেতে মুষ্টিযুদ্ধত অত্যন্ত পাৰদৰ্শিতা প্ৰদৰ্শন কৰিছে আৰু এইবাৰ টকিঅ' অলিম্পিকত ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিছে শ্ৰীমতী বৰগোহাঁই ডাঙৰীয়ানীয়ে ইতিমধ্যে ইণ্ডিয়ান অপেন ইণ্টাৰনেশ্যনেল বক্সিং টুৰ্ণামেণ্ট দিল্লীত অনুষ্ঠিত হৈছিল তাতে সোণৰ পদক লাভ কৰিবলৈকে সক্ষম হৈছিল আৰু ছেকেণ্ড ইণ্ডিয়া অপেন ইণ্টাৰনেশ্যনেল বক্সিং টুৰ্ণামেণ্ট যিখন গুৱাহাটীত হৈছিলে তাৰে তেখেতে ৰূপৰ পদক পাবলৈকে সক্ষম হৈছিলে আকৌ তেখেতে কেইদিনমানৰ আগতে হোৱা 2019 চনত হোৱা ইণ্টাৰনেশ্যনেল বক্সিং এছ'চিয়েশ্যনৰ
উইমেন ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপত উলা উদে ৰাছিয়াত হৈছিলে, তাতে তেখেতে ব্ৰঞ্জৰ পদক লাভ কৰি আমাৰ দেশলৈকে অসমলৈকে গৌৰৱ কঢ়িয়াই আনিছিলে। আজি আমি সকলোৱে জানো যে শ্ৰীমতী লাভলীনা বৰগোহাঁই ডাঙৰীয়ানী ইতিমধ্যে টকিঅ'ত গৈ উপস্থিত হৈছে আৰু আমি আশা ৰাখিছোঁ যে তেখেতে ভাৰতবৰ্ষলৈকে তথা অসমলৈকে গৌৰৱ কঢ়িয়াই নিব। তেখেতৰ যি মুষ্টিযুদ্ধ তাতে পাৰদৰ্শিতা প্ৰদৰ্শন কৰি উচ্চ মানদণ্ডৰ খেল প্ৰদৰ্শন কৰি এটা সৰু মাত্ৰ সংযোজন কৰিব খুজিছোঁ। তেখেতৰ গোটেই ঘৰখনেই ভাই ভগ্নীকেইগৰাকীও খেলত অতি নিপুণ, গতিকে মাত্ৰ মই জনাব খুজিছোঁ তেখেতৰ দুগৰাকী যমজ জ্যেষ্ঠা ভাতৃ আছে, এগৰাকীৰ নাম লিচা, এগৰাকীৰ নাম লিমা। দুয়োগৰাকীও নেশ্যনেল পৰ্যায়ত মুষ্টিযুদ্ধ খেলিছে, গতিকে ঘৰখনে নিজৰ ঘৰখনলৈকে গৌৰৱ কঢ়িয়াই আনিছে, ছোৱালীকেইজনীয়ে অসমলৈকো গৌৰৱ কঢ়িয়াই আনিছে। আমি যোৱাকালি এই সদনতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে অলিম্পিকেই নহয়, নেশ্যনেল পৰ্যায়তো যিসকলে মেডেল লাভ কৰে আমি সকলোকে, দুৰ্গা দাস বড়ো ডাঙৰীয়াই এই প্ৰশ্ন এটা আনিছিলে, সকলোকে আমি তেখেতলোকৰ যোগ্যতা অনুসৰি চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰিম। গতিকে নিশ্চয়কৈ আমি লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীয়ে যদি পদক লাভ কৰে তেখেতক যিমানখিনি পাৰোঁ সন্মান এই সদনে বা এইখন অসমে দিম, আমি সকলোকে প্ৰতিশ্ৰুতি দিছোঁ। আৰু পুনৰবাৰ তেখেতক আমি শুভেচ্ছা জনোৱাৰ আগতে সৰু এটা সংযোজন কৰিব খুজিছোঁ। অহাকালি যিহেতু তেখেত সৰুপথাৰ সমষ্টিৰ এগৰাকী যুৱতী, সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া আৰু গুৱাহাটীৰ বা অসমৰ কেইগৰাকীমান উদীয়মান ব্যক্তিয়ে অহাকালি লাষ্ট গেটৰ পৰা নেহেৰু ষ্টেডিয়ামলৈকে এটা চাইকেল ৰেলী কৰিছে, য'ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাক শুভাৰম্ভণি কৰিব। গো ফৰ গ্ল'ৰী লাভলীনা, তেনেকুৱা কাৰ্যসূচী এটা তেখেতলোকে কালি লৈছে। মই সদনৰ সকলোকে উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈকে অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ। মই এই প্ৰস্তাৱৰ বাবে চৰকাৰী পক্ষক ধন্যবাদ জনাইছোঁ। আমাৰ সকলো যুৱক যুৱতীৰ বাবে নিশ্চিতভাৱে তেওঁ আদৰ্শ হ'ব। শিৱ থাপাৰ পিছত তেখেতে আমাৰ ৰাজ্যখনক এই বক্সিঙৰ ক্ষেত্ৰত অলিম্পিকলৈকে নিবলৈ সক্ষম হ'ল আৰু যি পৰিৱেশৰ পৰা আহি তেওঁ এইখিনি পাইছেহি এটা গাঁৱলীয়া অঞ্চলৰ পৰা, আৰু তাৰ বাবে যিখিনি পৃষ্ঠপোষকতা পালে সেই পৃষ্ঠপোষকসকলকো মই আজি ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ তেওঁৰ দ্বাৰা আমাৰ সকলো উঠি অহা প্ৰজন্ম খেলা ধূলাৰ প্ৰতি অনুপ্ৰাণিত হ'ব আৰু তেওঁক আমাৰ ৰাজ্যৰ যদি কিবা ব্ৰেণ্ড এম্বেচাডৰ বনাব পাৰে খেলা ধূলাৰ প্ৰতি, চৰকাৰক সেই অনুৰোধো মই জনাই প্ৰস্তাৱটো সমৰ্থন কৰিছোঁ। আমাৰ দলৰ ফালৰ পৰাও আমি প্ৰস্তাৱটো সমৰ্থন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অতি দুখেৰে জনাব বিচাৰিছোঁ অধ্যক্ষ মহোদয়, মোৰ সমষ্টিৰ গৌৰৱ অসম কন্যা থিং এক্সপ্ৰেছ হিমা দাস অসমবাসীয়ে বহুত আশা কৰি আছিলে। তথাপিও আমি লাভলীনা বৰগোহাঁই অসমক গৌৰৱ হেৰি কৰাৰ কাৰণে মানে আমি অসমবাসী গৌৰৱান্বিত। অসমবাসী আমি আশা কৰিছোঁ যে তাৰ পৰা সৰ্বোচ্চ উজাৰি দি লাভলীনা বৰগোহাঁই আমাৰ অসমবাসীৰ কাৰণে এটা অতি সুন্দৰ আশাৰ বতৰা কঢ়িয়াই লৈ আনক। আমি যাতে সকলোৱে আমি গৌৰৱত আমাৰ বুকু পিন্ধাই যাব পাৰোঁ। আৰু তাৰ লগে লগে ৰাজ্য চৰকাৰে এই আমাৰ উদীয়মান ক্ৰীড়া প্ৰজন্মক উৎসাহিত কৰাৰ কাৰণে যিখিনি পদক্ষেপ লৈছে আমি ধন্যবাদ জনাইছোঁ। আমি আশা কৰিছোঁ আমাৰ ভৱিষ্যত প্ৰজন্ম আৰু বেছি উৎসাহিত হ'ব। অধ্যক্ষ মহোদয়, মন্ত্ৰী ডাঙৰীয়াই যোৱাকালিৰ স্পিৰিটত আজি যিটো প্ৰস্তাৱ আনিছে তাৰ কাৰণে ৰাজ্য চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে সঁচাকৈ আমি একো দিব নোৱাৰিলেও উৎসাহ উদ্দীপনা দিয়াটো আমাৰ মূল দায়িত্ব। আৰু উৎসাহ উদ্দীপনা দিলে এজন খেলুৱৈ বা যি লাইনত যিয়ে কাম কৰে, কোনোবাই গান গায়, কোনোবাই কিবা কৰে, উৎসাহিত হয়। গতিকে লাভলীনা ডেফিনেটলি উৎসাহিত হ'ব। গতিকে যিটো শ্লোগান ব্যৱহাৰ কৰিছে একবাৰ ক'ব নেকি, কি শ্লোগান ক'লে আপুনি এইমাত্ৰ? গো ফৰ গ্ল'ৰী লাভলীনা। গতিকে যিটো শ্লোগান তেওঁ কৈছে, আৰু ৰাতিপুৱা কেইটা বজাত হ'ব সেইটো নকওঁ, 9:30। গতিকে এই কাৰ্যসূচীত আমি
নাই নাই অলপ ফুকন ডাঙৰীয়া হ'ব দুৰ্গাদাস বড়ো ডাঙৰীয়া আপুনি মাত্ৰ কওক এইটো গতিকে লাভলীনা বৰগোহাঁই ডাঙৰীয়া লাভলীনা বৰগোহাঁই ডাঙৰীয়ানী ৰ'ব ক'বলৈ আপোনালোকে ক'ব নিজৰ হেৰিত লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীক মই ব্যক্তিগতভাৱে আমাৰ দলৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আসাম এছেম্বলিয়ে এই পদক্ষেপ লোৱাৰ কাৰণে সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে এই কথাটো কৈ থৈ দিছোঁ যে এগৰাকী খেলুৱৈ যেতিয়া এনেকৈ উৎসাহ উদ্দীপনা জনোৱা হয় বেক কৰি অহাৰ পিছত তেওঁক গাইডেন্স দিয়াৰ প্ৰয়োজন আছে মেডেল মই অলপ আগতে এখেতে ধিং এক্সপ্ৰেছৰ যিটো কথা ক'লে অলপ ব্ৰেক মাৰিয়াৰ প্ৰয়োজন আছে সেই ব্ৰেকটো নামাৰিলে ক'ৰবাত তেওঁ যেহেতু কম বয়সৰ ল'ৰা ছোৱালী হয় তেওঁলোক কম বয়সৰ ল'ৰা ছোৱালী হোৱাৰ কাৰণে তেওঁলোকৰ মাইণ্ডবিলাক অন্যফালে গুচি যায় যিটো তেওঁৰ মানে গ'ল সন্মুখত যিটো গ'ল থাকে সেই গ'লটোলৈ যোৱাটো টান হয় গতিকে হিমা দাসৰ ক্ষেত্ৰত বহুত লিখা লিখি হৈছে গতিকে লাভলীনা বৰগোহাঁই ডাঙৰীয়ানীক যাতে আমি এটা কণ্ট্ৰলত ৰাখি ছিষ্টেম আছে মই এইটো ইলাবৰেট কৰিব খোজা নাই যিটো কণ্ট্ৰল বুলি কয় মানসিক যিটো কণ্ট্ৰল সেই কণ্ট্ৰলত ৰাখি আৰু যাতে ভৱিষ্যতে আগুৱাই যাব পাৰে তেনেকুৱা এটা স্পিৰিটত আমি লৈ যাব লাগিব ক'ব মাননীয় অধ্যক্ষ মহোদয় আমাৰ ৰাজ্য চৰকাৰৰ হৈ মাননীয় সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰীয়ে যিটো প্ৰস্তাৱ আনিছে আমি আমাৰ দলৰ পৰা পূৰ্ণ সমৰ্থন আগবঢ়াইছোঁ কাৰণ লাভলীনা অসমৰ বাবে নহয় ভাৰতবৰ্ষৰ বাবে গৌৰৱ আৰু বিশেষভাৱে আমি আশা ৰাখিছোঁ আৰু বিধানসভায়ো আজি সৰ্বসন্মতিক্ৰমে শুভেচ্ছা জ্ঞাপন কৰিছে আমি আশা ৰাখিছোঁ তেখেতে অসম তথা ভাৰতবৰ্ষৰ হৈ তেখেতে গৌৰৱ কঢ়িয়াই আনক আৰু লগতে মাননীয় মুখ্যমন্ত্ৰীয়ে কালি যিখিনি ঘোষণা কৰিলে এই ঘোষণাৰ জৰিয়তে আজি আমি গম পাইছোঁ ৰাইজ যথেষ্ট অনুপ্ৰাণিত হৈছে ক্ৰীড়াবিদসকলেও যথেষ্ট অনুপ্ৰাণিত হৈছে তাৰ বাবে আমি দলৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰীলৈও আন্তৰিক কৃতজ্ঞতা জ্ঞাপন সন্মানীয় অধ্যক্ষ মহোদয় আমিও আমাৰ দলৰ ফালৰ পৰা পূৰ্ণ সমৰ্থন জনাইছোঁ মনোৰঞ্জন মই এই প্ৰস্তাৱটোৰ খুবেই আনন্দৰে সমৰ্থন জনাইছোঁ আমাৰ অসম জীয়ৰী লাভলীনাৰ সাফল্য কামনা কৰিছোঁ আৰু ভৱিষ্যতে লাভলীনা যেন মেৰী কমৰ দৰে আমাৰ সমগ্ৰ দেশক গৌৰৱান্বিত কৰিব পাৰে আমাক গৌৰৱান্বিত কৰিব পাৰে সেই আশা ৰাখিছোঁ আৰু চৰকাৰেও ভৱিষ্যতে আমাৰ এই এছেম্বলিৰ পৰাই আমি আশা প্ৰকাশ কৰোঁ সৰ্বতো প্ৰকাৰে লাভলীনাক আন্তৰ্জাতিকভাৱে খ্যাতিমান এথলেট হোৱাৰ কাৰণে আমি যিখিনি কৰিব পাৰোঁ সেইখিনি যাতে কৰে এই আশা ৰাখি মই এই প্ৰস্তাৱটোক অন্তৰেৰে সমৰ্থন কৰিছোঁ বিশ্বজিৎ ফুকন সন্মানীয় অধ্যক্ষ মহোদয় এই মুহূৰ্তত লাভলীনাৰ সমষ্টিৰ বিধায়ক হিচাপে মোৰ অন্তৰ গৌৰৱত ফুলি উঠিছে কাৰণ লাভলীনাৰ যি যাত্ৰা এই যাত্ৰা মসৃণ যাত্ৰা নহয় এটা অতি দুখীয়া পৰিয়ালৰ সন্তান লাভলীনাৰ দেউতাকে মাত্ৰ ২৫০০ টকাৰ চাকৰিত এখন বাগানত চাকৰি কৰিছিল এদিন দেউতাক দূৰত থাকে মোবাইল ফোন নাছিল ঘৰলৈ আহোঁতে মিঠাই লৈ আহিছিল মিঠাই লৈ অহা যিখন বাতৰি কাগজত মিঠাই পেকিং কৰি আনিছিল সেই কাগজখনত কিংবদন্তি বক্সাৰ মহম্মদ আলীৰ বিষয়ে লিখা আছিল আৰু সেইখিনি পঢ়ি লাভলীনা খেলৰ প্ৰতি ক্ৰীড়াৰ প্ৰতি অনুপ্ৰাণিত হৈছিল প্ৰয়োজনতকৈ ওখ লাভলীনা তাই যেতিয়া ক্লাছ 8লৈ গৈছিল ক্লাছ 8লৈ যাওঁতে বায়েকৰ চাদৰ মেখেলা পিন্ধি গৈছিল আৰু বায়েকৰ চাদৰ মেখেলাযোৰ তাই আঁঠুলৈকে পৰিছিল গতিকে আঁঠুলৈকে পৰা চাদৰ মেখেলা পিন্ধি তাই খুব বেয়া পাইছিল চুলিখিনি ল'ৰাৰ দৰে কাটে তাই বজাৰলৈ যায় হাফ পেণ্ট পিন্ধে টুপি এটা পিন্ধি যায় বজাৰ কৰিবলৈ যেতিয়া যায় বজাৰত বস্তু বিক্ৰী কৰিবলৈ যেতিয়া লাভলীনা যায় লাভলীনাক সকলোৱে ভাইটি বুলি মাতে লাভলীনাই গছপুলি ৰুই ভাল পায় খেতি কৰি ভাল পায় 11 চনত ছাই এটা দল সৰু পথাৰত প্ৰতিভা সন্ধানী এটা অভিযানত গৈছিল সেই সময়ত চাহ জনগোষ্ঠীৰ খেলুৱৈসকলক বিচাৰি গৈছিল যদিও কেইজনমান ব্যক্তিৰ উদ্যোগত যিসকলৰ নাম ল'বই লাগিব প্ৰশান্ত
দাস, ভৱানন্দ লাহন, উদয় কমল চেতিয়া তেখেতসকলৰ উদ্যোগত বিশেষভাৱে লাভলীনাক আহিছিল আৰু পাছত চাই লাভলীনাক বক্সিঙৰ বাবে নিৰ্বাচিত কৰিছিল। লাভলীনা যেতিয়া গুৱাহাটীলৈ আহিব লগা হৈছিল ৰাতি 12 বজাত কামৰূপ এক্সপ্ৰেছত, লাভলীনাই টিকেট কাটি অহাৰ পাছত ৰিজাৰ্ভেশ্যন নাছিল। শৌচালয়ৰ কাষত দেউতাকে এখন বিচনা চাদৰ পাৰি দিছিল, তাত শুই আহিছিল। পাছদিনা বক্সিঙৰ প্ৰেক্টিচ দিব লাগিব, দেউতাক বহি আহিছিল আৰু গুৱাহাটীত আহি তাই চিলেক্ট হৈছিল। কলিকতাত যেতিয়া প্ৰথম প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ গৈছিল, লাভলীনাৰ গ্লোভছ নাছিল, নিজৰ জাৰ্চি নাছিল। এজনী জ্যেষ্ঠা প্ৰতিযোগীক তাই জাৰ্চি বিচাৰিছিল, গ্লোভছ বিচাৰিছিল, ক'লে তুমি খেলাৰ পাছত তোমাৰ পোচাকযোৰ মোক দিবা, মই যাতে খেলিব পাৰিম। কিন্তু আচৰিত কথা, সেই খেলত জ্যেষ্ঠা প্ৰতিযোগীগৰাকী যেতিয়া হাৰিলে, লাভলীনাক পোচাকযোৰ দিবলৈ, গ্লোভছযোৰ দিবলৈ অমান্তি হ'ল। তাৰ পাছত বেলেগৰ এটা জলহু পোচাক পিন্ধি লাভলীনাই সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে আৰু ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম হৈ গ'ল্ড মেডেল আনিলে। লাভলীনা চুকে কোণে গাঁৱে ভূঞে লুকাই বহুত আছে। আমাক পৰিৱেশ দিব যদি আমি পাৰোঁ, লাভলীনাৰ দৰে অজস্ৰ খেলুৱৈ ওলাব। এই সদনে ক্ৰীড়াৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিছে। মই সেই সমষ্টিৰ বিধায়ক হিচাপে, সেইখন জিলাৰ ক্ৰীড়া সন্থাৰ সভাপতি হিচাপে মই আনন্দ পাইছোঁ। আজিও লাভলীনাৰ লগত হোৱাটছআপত কথা পাতিছোঁ, তাই দুগুণ উৎসাহেৰে কাম কৰিছে। কালি যেতিয়া গম পালে লাভলীনাই যে ইয়াত বিধানসভাত লাভলীনাৰ বিষয়ে আলোচনা কৰিছে, তাইও প্ৰতিজ্ঞা কৰিছে, লাভলীনাই প্ৰতিজ্ঞা কৰিছে যে এই বিধানসভাৰ অসমবাসীৰ সপোন পূৰাই দিব লাগিব। লাভলীনাৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল যে প্ৰচাৰৰ পিছত, বিজ্ঞাপনৰ পিছত লাভলীনা কেতিয়াও যোৱা নাই। দুখীয়া পৰিয়ালৰ সন্তান, সংগ্ৰাম কৰিছে, কিন্তু বহু ৰাষ্ট্ৰীয় কোম্পানীৰ বিজ্ঞাপনৰ অফাৰ লাভলীনাই হাঁহি হাঁহি উৰুৱাই দিছে। এটা গ'ল লৈ লাভলীনা আগবাঢ়ি গৈছে। গতিকে আমি আজি সদনে লাভলীনাৰ প্ৰতি যি মৰম দেখুৱাইছোঁ, মই সকলোকে ধন্যবাদ জনাইছোঁ। গো ফৰ গ্ল'ৰী লাভলীনা, এই শীৰ্ষক লাভলীনাৰ আমি উৎসাহ যোগাবৰ কাৰণে এটা প্ৰচাৰ অভিযান আৰম্ভ কৰিছোঁ। মই আশা কৰিম আমাৰ সকলোৱে আজিকালি ছ'চিয়েল মিডিয়াত আমি এক্টিভ, আমি সকলোৱে ছ'চিয়েল মিডিয়াত, ফেচবুকত, টুইটাৰত, ইনষ্টাগ্ৰামত গো ফৰ গ্ল'ৰী লাভলীনা এই আমি টেগলাইনটো শ্লোগান হিচাপে ব্যৱহাৰ কৰি লাভলীনাক আৰু উৎসাহ দিওঁ। আৰু আমি আশা কৰিম যে অসমৰ বাবে সোণৰ পদক লৈ অসম কন্যা লাভলীনা উভতি আহিব। অহা কালিলৈ মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই কৈছে, লাভলীনাক উৎসাহিত কৰিবৰ বাবে আমি লাষ্ট গেটৰ পৰা নেহেৰু ষ্টেডিয়ামলৈ এক চাইকেল শোভাযাত্ৰা কৰিব বিচাৰিছোঁ। এই চাইকেল শোভাযাত্ৰা মুখ্যমন্ত্ৰী মহোদয়ে উদ্বোধন কৰিব। মই আপোনালোক সকলোকে নিৰ্দিষ্ট সময়ত চাইকেলসহ তাত যাতে উপস্থিত থাকি আমি লাভলীনাক সহায় কৰোঁ। নিৰ্দিষ্ট সময় কি? 9:30 বজাত। কিন্তু এতিয়া আগুৱাৰ কথা কৈছে, আগুৱাত আমাৰ কোনো আপত্তি নাই। যদি মুখ্যমন্ত্ৰী মহোদয়ে উদ্বোধন কৰিব, তেখেতে যদি সময় দিয়ে আমি 8টা বজাত কৰিম, নহ'লে পূৰ্ব নিৰ্ধাৰিত সময় হিচাপে হ'ব 9:30 বজাত কৰিম। গতিকে মই পুনৰ সকলোকে ধন্যবাদ জনাই লাভলীনালৈ অফুৰন্ত শুভেচ্ছা জনাই মোৰ ক'ব লগা সামৰিছোঁ। ধন্যবাদ। মই ভাবোঁ সকলো সন্মানীয় সদস্যৰ প্ৰস্তাৱৰ প্ৰতি সমৰ্থন আছে। প্ৰস্তাৱ গৃহীত হ'ল। এতিয়া অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় পাৰ্লিমেণ্টাৰী মন্ত্ৰী ডাঙৰীয়াই যি প্ৰস্তাৱ আনিছে আমাৰ ভগ্নী লাভলীনাৰ বাবে, সঁচাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু আমি এই পবিত্ৰ সদনৰ পৰা আটাইবিলাকে লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এজন সুদক্ষ খেলুৱৈ, জাতিৰ সম্পদ, দেশৰ গৌৰৱ, নিশ্চিতভাৱে অসমৰ গৌৰৱ কঢ়িয়াই আনক। তাকে আজি পবিত্ৰ মুহূৰ্তত আমি ভাৰতীয় জনতা পাৰ্টীৰ সমূহ সদস্যৰ হৈ আৰু আমাৰ নেতৃত্বৰ চৰকাৰখনৰ হৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। স্যাৰ, আমি আদৰণি জনাইছোঁ। এটা ৰিকুৱেষ্ট, আমি আৰ্থিক সাহায্য কিবা কৰিব পাৰি নেকি? বাজেট ডিছকাশ্যন যোৱাকালি যিটো আদৰণি হৈছে, শ্ৰী ভৰত নৰ। মাননীয় অধ্যক্ষ মহোদয়, যোৱা 16 জুলাই তাৰিখে মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়াই যি বাজেট দাখিল কৰিলে, এই বাজেটত অসমৰ অৰ্থনৈতিক ছবি প্ৰতিফলিত হোৱা নাই। অসমৰ যিটো গ্ৰাম্য অৰ্থনীতি, সেইটো স্পষ্টভাৱে ইয়াত প্ৰতিফলিত হোৱা নাই। মাননীয় বিত্তমন্ত্ৰীয়ে গোটেই বাজেট যিটো বাখন 107 পেজ 138টা কৰিছে, তাৰে
1 পৃষ্ঠাৰ পৰা 16 পৃষ্ঠালৈ তেখেতে 5টা কবিতা সন্নিৱিষ্ট কৰিছে আৰু 17 পৃষ্ঠাৰ পৰা 52 পৃষ্ঠালৈ অষ্টাদশ মুকুদাৰ উন্নয়নৰ মালা এইটো আলোচনা কৰিছে আৰু পৃষ্ঠা নম্বৰ 53 পৰা 95 লৈ বিভাগবিলাকৰ গতানুগতিক আঁচনিৰ বিষয়ে আলোচনা কৰিছে আৰু পৃষ্ঠা নম্বৰ 96 আৰু 107 লৈ টেক্স পলিচি টেক্স ৰিফৰ্ম ৰেভিনিউ ৰিচিভ এক্সপেণ্ডিচাৰ এই বিষয়ে আলোচনা কৰিছে এইখিনিতে ভাগ কৰিছে এতিয়া এই বাজেটত 3 নম্বৰ পৃষ্ঠাত মাননীয় বিত্তমন্ত্ৰীয়ে বিজেপিৰ নিৰ্বাচনী যিটো প্ৰতিশ্ৰুতি সংকল্প পত্ৰৰ বিষয়ে অলপ লিখিছে পৃষ্ঠা নম্বৰ 3 আৰু বিশেষকৈ নিবনুৱাৰ সংক্ৰান্তত 1 লাখ নিবনুৱাৰ নিযুক্তিটো পৃষ্ঠা নম্বৰ 15 উল্লেখ কৰিছে আকৌ অষ্টাদশ মুকুতাৰ উন্নয়নৰ মালাৰ ভিতৰত আকৌ 21 পৃষ্ঠাত নিবনুৱা যুৱক যুৱতী সংস্থাপন কোন বিভাগত কিমান দিব এইটো আকৌ ৰিপিট কৰিছে কিন্তু মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়া অৱশ্যে বিজেপিলৈ যোৱা বেছি দিন হোৱা নাই যদিও বিত্তমন্ত্ৰী হৈছে সংকল্প পত্ৰটো বিশেষকৈ সংকল্প পত্ৰত য'ত নিবনুৱাৰ কথাখিনি লিখা আছিলে এইটো 8 নম্বৰৰ 10টা আছিলে আপোনালোকৰ 10টাৰ ভিতৰত 8 নম্বৰত এইটো কথা লিখা আছিলে এইটো বোধহয় গোটেই বাক্যটো ভালকৈ বাইদেৱে নপঢ়িলে তাত লিখিছিলে কি অসমৰ 2 লাখ যুৱক যুৱতীক চৰকাৰী চাকৰিত প্ৰদান কৰা হ'ব 3 লাইন লিখিছিলে 2 নম্বৰ লিখিছিলে 2022 চনৰ 31 মাৰ্চৰ ভিতৰত তাৎক্ষণিকভাৱে 1 লাখ চাকৰি প্ৰদান কৰা হ'ব তাৰমানে 31 মাৰ্চৰ ভিতৰত 1 লাখ দিয়া হ'ব এই 1 লাখত ইয়াত দেখুৱাইছে যেনিবা এইবিলাক নতুন পোষ্ট নহয় 2014 চনৰ পৰা আপোনালোকে নিযুক্তি নিদিয়া 80,000 পোষ্ট আছে মাত্ৰ 20,000 পোষ্ট 4টা বেটেলিয়ন নতুনকৈ ক্ৰিয়েট কৰি আৰু 20,000 নতুনকৈ ক্ৰিয়েট কৰিছে এতিয়া কিন্তু আৰু 3 নম্বৰ লাইনত এটা কথা আছিলে যিটো এই বাজেটত এইটো উল্লেখ নাই বাকী 2 লাখৰ 1 লাখ কেতিয়া দিব এইটো লিখা নাই যদিও 3 পৃষ্ঠাত লিখিছে অৱশ্যে সংকল্প পত্ৰটো গোটেই 5 বছৰত কাৰ্যকৰী কৰিম বা কভাৰ কৰিম বুলি লিখা আছে এইটো 3 নম্বৰ এইটো আছিলে অসমৰ বিভিন্ন খণ্ডত 8 লাখ যুৱক যুৱতীক জীৱিকাৰ সুবিধা প্ৰদান কৰা হ'ব কাৰণ অসমত 20 লাখ নিবনুৱা আছে এতিয়ালৈকে ৰেজিষ্টাৰ্ড নিবনুৱা 20-22 লাখ আছে 1 লাখে দিব 2 লাখ দিব 1 লাখটো 31 মাৰ্চৰ ভিতৰত পাছত আৰু 1 লাখ দিব তাৰপিছত এতিয়া 22 লাখ নিবনুৱাৰ ভিতৰত 1 লাখ বা 2 লাখটো একো নহয় বা এটা অসমৰ বিভিন্ন খণ্ডত এইটো বোধহয় বেচৰকাৰী বুজাইছে 8 লাখ যুৱক যুৱতীক জীৱিকাৰ সুবিধা প্ৰদান কৰা হ'ব এই কথাটো ইয়াত স্পষ্টভাৱে একো লিখা নহ'ল মাননীয় বিত্তমন্ত্ৰীয়ে আৰু আপোনালোকৰ যেতিয়া পাৰ্টিৰ প্ৰেচিডেণ্ট নিৰ্বাচনৰ সময়ত যেতিয়া আহিছিলে জে.পি. নাড্ডা তেওঁ এটা কথা কৈছিলে মনত আছেনে আপোনালোকৰ অসম ভাৰতৰ ভিতৰত দ্ৰুত কৰ্মসংস্থাপন সৃষ্টিকাৰী ৰাজ্য হ'ব সেই কথাটো বাজেটত প্ৰতিফলিত নহয় এতিয়া বাকী মই চমু কৰিছোঁ কাৰণ মোৰ এতিয়া বাকী আটাইতকৈ ডাঙৰ কথাটো আছিলে এই বাজেটত বাইদেৱে পৃষ্ঠা নম্বৰ 7ত লিখিছে পেজ নম্বৰ 7 বহনক্ষম বিকাশৰ ৰূপৰেখা তৈয়াৰ কৰি আছে তাৰমানে বহনক্ষম উন্নয়নৰ উচ্চাংকবিলাক তাৰ কাৰণে এটা ৰূপৰেখা কিন্তু কি ৰূপৰেখা তৈয়াৰ কৰি আছে এই কথাটো ইয়াত লিখা নাই কাৰণ যোৱা 3 জুনত যেতিয়া নীতি আয়োগে এই যেতিয়া বহনক্ষম উন্নয়নৰ উচ্চাংক যেতিয়া ৰিজাল্ট প্ৰকাশ কৰিলে তেতিয়া গোটেই অসমত হুলস্থুল হৈ গ'ল কাৰণ অসমৰ পজিশ্যন খুব তলত আছিলে মানে আগৰ বছৰত যিটো 23ত আছিলে 3 তললৈ নামি পেলাই 26 হৈ গ'ল যিটো মিজোৰামৰ নিচিনা ৰাজ্যই 12টা স্থান আগুৱাইছে অন্যান্য সব ৰাজ্য আগলৈ গৈছে কিন্তু অসম পিছলৈ গ'ল 3ৰ পৰা 23ৰ পৰা 26লৈ নামি গ'ল পিছুৱাই গ'ল আঁচনিৰ পিছত আঁচনি ঘোষণা কৰিছে অষ্টাদশ মুকুতাৰ মালাটো যোৱাবাৰো আছিলে হিতাধিকাৰীৰ পিছত হিতাধিকাৰী বৃদ্ধি হৈছে দিনত কিন্তু অসম আগলৈ যোৱা নাই অসম পিছলৈ গৈ আছে তেতিয়া মাননীয় মুখ্যমন্ত্ৰী নে কোনোবাই ক'লে যে নীতি আয়োগৰ এই ৰিজাল্টটো যিটো ইণ্ডেক্সটো আণ্ডাৰ ৰিপৰ্টিং হৈছে বোধহয় লগে লগে আপোনালোকে নীতি আয়োগৰ মানুহক মাতি পঠিয়ালে নেকি এটা গ্ৰুপ আহিলে অসমলৈ বোধহয় 14 নে 15 জুনত তেওঁলোকে ইয়াত আহিছে আৰু কানাপাৰাত এডমিনিষ্ট্ৰেটিভ বিল্ডিঙত
আপোনালোকৰ ডিপাৰ্টমেণ্টবিলাকক লৈ এখন মিটিং হৈছিলে। তাত আলোচনাত কি হ'ল এই বিষয়ে একচুৱেলি এই কথাখিনি বাজেটত স্পষ্টকৈ লিখা থাকিব লাগিছিলে। কিয় এই যিটো বহনক্ষম উন্নয়নৰ উচ্চাংকৰ যিটো ৰিপৰ্ট নীতি আয়োগে দিছিলে তাত অসমৰ পজিশ্যনটো খুব বেয়া আছিলে। গোটেই অসমৰ এইটোলৈ মই যিটো ক'লোঁ, এতিয়া আপোনালোকে ইয়াৰ আগতে 2016 মানত বোধহয় আসাম গভৰ্ণমেণ্টে আপোনালোকে এই বহনক্ষম উন্নয়নৰ উচ্চাংকটো কেনেকৈ টাৰ্গেট ফুলফিল কৰিব পাৰে তাৰ কাৰণে আপোনালোকে কি কৰিছিলে, 8টা ৱৰ্কিং গ্ৰুপ বনাইছিল চৰকাৰে বিভিন্ন বিভাগক লৈ পেলাই, আৰু চেণ্টাৰ ফৰ SDG এণ্ড নুডেল চেল বুলি এটা খোলা হৈছিলে। কিন্তু তাৰ পিছতো ৰিজাল্টটো ভাল নহ'ল। সেইকাৰণে এই বাজেটত সেইটো হ'ব লাগিছিলে যে মাননীয় বিত্তমন্ত্ৰীয়ে সেই কথাটোত বহনক্ষম উন্নয়নৰ যিটো উচ্চাংকৰ য'ত 17 লক্ষ্য আছে সেই লক্ষ্যখিনি কেনেকৈ পূৰণ কৰিব সেইমতে আঁচনিবিলাক হ'ব লাগিছিলে আপোনালোকৰ নীতিবিলাক, য'ত শূন্য দৰিদ্ৰতা নিবাৰণ, ক্ষুধা নিবাৰণ, সুস্বাস্থ্য, সুশিক্ষা, এনেকৈ 17 টাৰ্গেট, সেইটো ইয়াত মেনশ্যন নাই। আচ্ছা, এইখিনি তাৰপিছত আপোনালোকৰ আমাৰ মুখ্যমন্ত্ৰীয়ে চৰকাৰ গঠন কৰাৰ লগে লগে এটা কথা কৈছিলে যে অসমখনক ভাৰতৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত এখন কৰা হ'ব। এইটো বাহিৰত খুব আলোচনা হৈছে আপোনালোকৰ মাজত, কিন্তু এই বাজেটৰ 107 পৃষ্ঠা ইয়াত মই আজি 4-5 দিন বিচাৰি এটা শব্দ এটা বাক্য নাই অসমখনক শ্ৰেষ্ঠ ৰাজ্যৰ 5খন কৰিম। ৰাজ্যপালৰ যিটো ভাষণ যোৱাবাৰ দিছিলে তাতো এই শব্দটো ক'তো নাই। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে মাজতে 10 জুন এমাহ উপলক্ষে পেপাৰত এটা আৰ্টিকুল লিখিছিলে তেখেতে, চৰকাৰে কি কৰিব, তাতো এই কথাটো মেনশ্যন কৰা নাই। যদিও প্ৰেছ কনফাৰেন্সত কথাটো কোৱা হয় বা মিটিঙত কোৱা হয়, আমাৰ বহুত বিধায়কো কৈছে অসমখনক শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত এখন কৰা হ'ব। এইটো বিষয়ে অসমখনক 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন কৰিবৰ কাৰণে যিটো বাজেট হ'ব লাগিছিলে সেই বাজেট এইটো নহয়। কিয় শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত এখন হ'বলৈ হ'লে আমি 11খন ৰাজ্যক অতিক্ৰম কৰিব লাগিব, 11খন ৰাজ্য। আৰু 5 নম্বৰটো কোন? গুজৰাটৰ GDP কিমান? 16 লাখ, হয়তো আজি বাঢ়িব পাৰে 16 লাখ কোটি টকা। আমাৰ 3,53 বা 4 লাখ বুলি আপুনি ধৰক অসমৰ GDP, তো গুজৰাটকৈ আমি 4 গুণ তলত আছোঁ। তো গুজৰাটৰ 5খন ৰাজ্যৰ ভিতৰত এখনত সোমাবলৈ হ'লে আমি 11খন ৰাজ্যক অতিক্ৰম কৰিব লাগিব, গুজৰাটক অতিক্ৰম কৰিব লাগিব। আৰু 11খন ৰাজ্যক অতিক্ৰম কৰিব কোনো ৰাজ্য বহি নাথাকে, তেওঁলোকেও কাম কৰি আছে। ইভেন হাৰিয়ানা, মহাৰাষ্ট্ৰ এইবিলাকে বাজেট বনাওঁতে প্ৰথমে তেওঁলোকে বহনক্ষম উন্নয়নৰ উচ্চাংকৰ লক্ষ্যবিলাক চাই লৈছে। তেওঁলোকে মই যিটো গম পাইছোঁ হাৰিয়ানা এইমতে ৰিজাল্ট ভালো কৰিছে, পিছলৈ তেওঁলোকে ৰিজাল্ট ভাল হৈছে। এতিয়া আমাৰ ৰাজ্যখনক গ্ৰছ ডমেষ্টিক প্ৰডাক্ট 17ৰ পৰা আগলৈ লৈ যাবলৈ যিটো পলিচি ল'ব লাগিছিলে আপোনালোকে লোৱা নাই। পাৰ কেপিটা ইনকাম আমাৰ পজিশ্যন 22, তাৰ পৰা আগলৈ নিবলৈ যিটো কৰিব লাগিছিলে এইটো কৰা নাই। BPL আমাৰ পাৰ্চেণ্টেজ 31, তাৰ পৰা আমি কেনেকৈ ৰিডিউচ কৰিব পাৰোঁ এইটো আমি অনা নাই। বাজেটৰ মইতো ভাবোঁ যে পইচাটোৰ প্ৰব্লেম নহয়, এইটো মাননীয় মুখ্যমন্ত্ৰীয়ে ভালকৈ বাজেটৰ কথা জানিব যে আমাৰ যিটো নীতি আয়োগৰ ৰিপৰ্টটোৰ পিছত আৰু এটা ৰিপৰ্ট ওলালে নহয়, এইটো স্কুল এডুকেশ্যনৰ কোৱালিটি ৰিপৰ্ট। এইটো মিনিষ্টাৰে ঘোষণা কৰিছিলে। এই মিনিষ্টাৰজন বৰ্তমান এতিয়া নাই, তেখেতেতো বেলেগ ডিপাৰ্টমেণ্টলৈ গুচি গ'ল, ড্ৰপ কৰিলে তেখেতক। স্কুল এডুকেশ্যন কোৱালিটি ইণ্ডেক্স অসম 1st পজিশ্যনত নাই, অসম 2nd পজিশ্যনত নাই, অসম 3rd পজিশ্যনত। কিন্তু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ বাজেট যোৱা 5 বছৰ অন্যান্য ৰাজ্যতকৈ বহুত বেছি। আমাৰ 18, 19, 20, 21 যে এভাৰেজ বাকী ষ্টেটবিলাকৰ 15% 8, এইবাৰ আমাৰ এডুকেশ্যন 19.3% দিছে এডুকেশ্যনক। আগতে 17% আছিলে, 19% আছিলে, পইচা পাইছে কিন্তু পাৰফৰ্মেঞ্চ নাই, কোৱালিটি নাই। তো সেইটো ইয়াত এই বাজেটত এই বিষয়ে আপোনালোকে মানে 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত অসমক লৈ যোৱাটো সম্ভৱ নহয়।
এইটো আপোনালোকে যে প্ৰতিটো ভাৰতীয় নাগৰিকৰ একাউণ্টত 15 লাখ টকা ভৰাই দিম বুলি কোৱাৰ নিচিনা হ'ব, বা 6 জনগোষ্ঠীক 6 মাহৰ ভিতৰত জনজাতিকৰণ কৰিম বুলি কোৱাৰ নিচিনা। এইটো নিৰ্বাচনী জুমলা, সেইটো সম্ভৱ নহয়। এতিয়া এই বাজেটখনত পৃষ্ঠা নম্বৰ 33, য'ত কৃষি পুনৰ্জীৱন জীৱিতকৰণ কৃষি আয়োগ গঠন কৰিব আপোনালোকে লিখিছে, আৰু ইয়াত দুগ্ধৰ বিষয়ে লিখিছে, পুখুৰী খন্দাৰ কথা লিখিছে। এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত এতিয়া অসমৰ কৃষিৰ খেতিয়কৰ কৃষিৰ আৰু কৃষকৰ অৱস্থাৰ কাৰণবিলাক কি, এইবিলাক কেনেকৈ আমি নোহোৱা কৰিব পাৰিম, তাৰ কাৰণে আৰু কৃষি আয়োগ গঠন কৰাৰ এতিয়া সময় নহয়। এতিয়া আৰু ৰিচাৰ্চ কৰাৰ সময় নহয়, এতিয়া একশ্যন লোৱাৰ সময়। অসমৰ সামান্যজন খেতিয়কো জানে অসমৰ খেতি কি প্ৰব্লেম আছে, কিন্তু পদ্ম হাজৰিকাই নাজানে নেকি, মৃণাল শইকীয়াই নাজানে। তাৰ কাৰণে আৰু কৃষি আয়োগ গঠন কৰিব নালাগে যে অসমৰ মানুহে 3বিধ খেতি নকৰে, আমাৰ কোল ৱেৰ হাউচ লাগে, 22 ঘণ্টা বিজুলী দিব লাগে, কোল ৱেৰেজ নাই, মাৰ্কেটিং নাই, উচিত মূল্যত দাম নাপায়, চৰকাৰে যিবিলাক সামগ্ৰী খেতিয়কক দিয়ে এইটো ছিজন মতে নাপায়, ছিজনৰ পিছত দিয়ে, যিখিনি দিয়ে এইটোত কোৱালিটি নাই, সেইটোৰ কাৰণে কিবা কৃষি আয়োগ লাগে নেকি? আৰু আটাইতকৈ ডাঙৰ কথা বাইদেউ, এই বাজেটত এতিয়া অসমৰ যিটো ডায়েৰী ফাৰ্মিঙত মাইকী গৰু মতা গৰুটো প্ৰব্লেম নহয়। আপোনালোকে মাইকী গৰু বিচাৰি কৃত্ৰিম শুক্ৰাণু আপোনালোকে ক্ৰয় কৰিব, সেইটো অসমৰ প্ৰব্লেম নহয়। সামান্য এজন গোপালকক বজালি আপোনাৰ ডায়েৰীত খুব এক্সপাৰ্ট, খুব বিপ্লৱৰ নিচিনা হৈছে। তাত বজালিত যাওক, বজালিৰ এজন গোপালকক সোধক কি প্ৰব্লেমটো কি, ফুডাৰ ঘাঁহ। অসমত যিটো পশুখাদ্যৰ নাটনি আৰু কষ্ট অফ প্ৰডাকশ্যন, 1 লিটাৰ গাখীৰ প্ৰডাকশ্যন কৰোঁতে যিমান খৰচ হয়, বজাৰত গাখীৰ বিক্ৰী কৰিলে 1 লিটাৰ 45 টকা পায়, কিন্তু ডিফাৰেঞ্চটো বেছি নাই, প্ৰফিট নাই। কিন্তু পশুখাদ্য লাগে, পশুখাদ্যৰ ভিতৰত আপোনাৰ 15% গাই গৰুক কেঁচা ঘাঁহ দিব লাগে। অসমত কেঁচা ঘাঁহৰ এই নাই। এতিয়া আপোনালোকে পশুখাদ্য যোগান কেনেকৈ দিব, কেঁচা ঘাঁহ কেনেকৈ, অসমত ঘাঁহনি কমি গৈছে, কেনেকৈ দিব, মাৰ্কেটিংটো কেনেকৈ কৰিব, সেইটো চিন্তা কৰক। আপোনালোকে এতিয়া মাইকী গৰু মতা গৰু বিচাৰিব নালাগে, সেইটো প্ৰকৃতিৰ বিৰুদ্ধ যে মতা গৰু জন্ম হ'ব নোৱাৰে, তাৰ কাৰণে আপোনালোকে শুক্ৰাণু ক্ৰয় কৰিব, কৃত্ৰিম শুক্ৰাণু, সেইটো প্ৰকৃতিৰ বিৰুদ্ধ কাম। মতা মাইকী, সেইটো ৰাজস্থানত ছোৱালী জন্ম দিলে ভ্ৰণ হত্যা কৰাৰ কাৰণে কিমান ঘটনা ঘটি আছে, সেইটো প্ৰব্লেম নহয়। ফিচাৰীত 10,000 গ্ৰাম্য পুখুৰী খান্দিব, পুখুৰী কন্দাটো এতিয়া পুখুৰী কন্দাৰ সময় নহয়। এতিয়া মাছৰ দানা লাগে, কোৱালিটি মাছৰ পোৱালি লাগে, মাৰ্কেটিং লাগে। 10,000 পুখুৰী আপোনালোকে নাওবৈচাত, আপুনি নাওবৈচালৈ আহক, নাওবৈচা বিধানসভা সমষ্টিত 15,000 পুখুৰী আছে। নাওবৈচা ব্লক এণ্ড কৰুণাবাৰী ব্লক 15,000 পুখুৰী আছে। অসমত পুখুৰীৰ প্ৰব্লেম হোৱা নাই, প্ৰব্লেম হৈছে মাছৰ দানাৰ, মাৰ্কেটিঙৰ। আৰু কি লিখিছে আপোনাৰ ইয়াত আমাৰ জলসম্পদ মন্ত্ৰীৰ, আৰু আপোনালোকে যিটো 10টা সংকল্প পত্ৰ, 1 নম্বৰত কি বানমুক্ত অসম কৰিম, তাৰ কাৰণে 1000 কোটি 1000 কিলোমিটাৰ মাথাউৰি ঠিক কৰিব, 1000 কোটি টকা দিছে। ছাৰ, আগতে আমাৰ অসমৰ জলসম্পদ বিভাগৰ নাম বান নিয়ন্ত্ৰণ আছিলে, ফ্লাড কণ্ট্ৰল ইংলিছত। মই তেতিয়া মন্ত্ৰী দিল্লীত গৈছিলোঁ, তেতিয়া দিল্লীত মোক চবে মানে কি ডিপাৰ্টমেণ্ট আপোনাৰ, বোলে ফ্লাড কণ্ট্ৰল, চবে হাঁহিবলৈ ল'লে, উপলুঙা কৰিলে যে ফ্লাডক বানক নিয়ন্ত্ৰণ কৰিব পাৰে নেকি, ফ্লাড কণ্ট্ৰল, বান নিয়ন্ত্ৰণ। তেতিয়া ঘূৰি আহি পেলাই ছাৰ ডিপাৰ্টমেণ্টটো, তেতিয়া দিল্লীততো জলসিঞ্চন জলসম্পদ দুটা লগাই জলসম্পদ আছিলেই, সেইটো ঠিক কৰা হ'ল। যে অসমৰ আপুনি বানমুক্ত অসম কৰিম বুলি কৈছে, 10 নম্বৰ সংকল্পত 1 নম্বৰত দিলে, সেইটো জানো সম্ভৱ? আপুনি দক্ষিণ পশ্চিম মৌচুমী বায়ু, চাউথ ৱেষ্ট মনচুন আপুনি বাধা দিব পাৰিব? মেঘৰ গৰ্জন আপুনি বন্ধ কৰিব পাৰিব? বানৰ প্ৰকোপ আপুনি বন্ধ কৰিব পাৰিব? অসমৰ টপোগ্ৰাফী আপুনি চেঞ্জ কৰিব পাৰিব? নোৱাৰে। এইটো আপোনালোকে কিয়, যেনেকৈ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কৈছিলে নগাঁও কাছাৰ কাগজ কল আমি পুনৰ্জীৱিত কৰিম,
অসম চুক্তিৰ 6 নম্বৰ দফাটো আখৰে আখৰে আমি ফুলফিল কৰিম ঠিক তেনেকুৱা নিচিনা এইটো বানমুক্ত অসম আপুনি কৰিব নোৱাৰে আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শৰৎ সিঙে কি কৈছিলে অৱস্থান কৰিব লাগে তেতিয়া যে আপুনি অসমৰ টপোগ্ৰাফি চৰিয়াৰ নিচিনা আজি আপুনি অৰুণাচলৰ পৰা যিটো আপুনি কৈছে যে নদী খনন কৰিম চিলটেশ্যনটো ক'ৰ পৰা আহে অৰুণাচলৰ পৰা আহে ভূটানৰ পৰা আহে নাগালেণ্ডৰ পৰা মেঘালয়ৰ পৰা আহে চিলটেশ্যন কিহৰ কাৰণে হৈছে ডিফৰেষ্টেশ্যন আৰু সাগৰৰ পানী পুখুৰীৰ পানী ড্ৰেজিং কৰিলে ছাকচেছ হয় কিন্তু বুহতি নদীত ড্ৰেজিং ছাকচেছ নহয় আজি আপুনি বহুত মাটি এতিয়া 5টা 10টা ড্ৰেজিং লগাই আপুনি উঠাই দিলে 2 ঘণ্টাৰ পিছত আকৌ বালি পলক আকৌ আহিব কিয় যেতিয়ালৈকে নৰ্থ ইষ্টৰ ৰাজ্যবিলাকত আপুনি এফৰেষ্টেশ্যন নকৰে হেভি প্লেণ্টেশ্যন নকৰে চিলটেশ্যন বন্ধ নকৰে তেতিয়াহ'লে আজি আপোনাৰ নদীৰ কাৰণে পানী হোৱা নাই চিলটেশ্যনৰ কাৰণে বৰষুণৰ পানীৰ কাৰণে সেইকাৰণে বাজেটবিলাক বাস্তৱসন্মত হ'ব লাগে আৰু বিশেষকৈ এই বাজেটত বাইদেউ কি কৈছে যিটো আজি এই বাজেটটো বিশেষকৈ আপোনাৰ বাজেটটো পঢ়াৰ পিছত এনেকুৱা লাগিছে যে খণ্ড হস্তি দৰ্শন খণ্ড মানুহক আতি ডাঙৰীয়া আপুনি কৈছে বানপানী ৰোধ কৰিব নোৱাৰি বানপানী টু চাম এক্সটেণ্ট ৰোধ কৰিব পাৰি মে বি আপ টু 80%, মে বি আপ টু 90%। তেখেতে মন্ত্ৰী আছিল মন্ত্ৰী হৈ নিজৰ সমষ্টিৰ বান মাৰিব নোৱাৰিলে তেখেতৰ দিনতে তেখেত যেতিয়া বিধায়ক আছিলে তেতিয়া পৃথিৱী মাজী যেতিয়া আছিলে মাত মৰা মথাউৰি বনাইছে তেখেতৰ সমষ্টিৰ মানুহখিনি বাচিব লাগে এইটো সমষ্টিৰ পৰা তেখেতে এৰি গুচি আহিলে বাকী মানুহ বাচিব নালাগে তেখেতে এতিয়া মথাউৰি বনোৱাটো বন্ধ কৰিব খুজিছে নেকি মাতমৰাৰ মথাউৰি আপোনাৰ দিনত বনাইছিল নে কাৰ দিনত বনাইছিল মই নাজানো কিন্তু মাতমৰাৰ মথাউৰিয়ে ঢকুৱাখানাৰ মানুহক বানপানীৰ পৰা বচাইছে গতিকে মথাউৰি বনাই মানুহক বচাব লাগিব নে বচাব নালাগিব তেখেতৰ পৰা মই জানিব খুজিছোঁ ছাৰ মথাউৰিও লাগে বান নিয়ন্ত্ৰণ বিভাগো লাগে এটা কথা মাননীয় প্লিজ ছাৰ দিলে বানপানীৰ লগত সহ অৱস্থান কৰিব লাগিব শৰৎ সিংহ ডাঙৰীয়া উদ্ধতি দিলে এইটো কেনেকে নহয় কৰিব নালাগে মিছলিড কৰিব নালাগে মাননীয় সদস্য ছাৰ ইয়াত মাননীয় বিত্তমন্ত্ৰী ছাৰ আপোনাৰ দলে 20 মিনিট আপোনাক দিছিলে সেই টাইমটো শেষ হৈছে যদি বেলেগ হেৰিৰ পৰা যিকেইজন বক্তাই দিছে কমাই দিয়ে তেতিয়াহ'লে মোৰ আপত্তি নাই 20 মিনিট হ'ল ছাৰ বাইদেউ ইয়াত আৰু এটা আপুনি যিটো বাজেটত যিটো এজন মানুহৰ বাজেট হওক এখন ৰাজ্যৰ বাজেট হওক এইটো এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বছৰেকীয়া বিত্তীয় প্ৰতিবেদন ইয়াত এটা বস্তু সদায় থাকিব লাগে যে ঋণৰ পৰিমাণ আপুনি কিমান টকা লোন আছে ষ্টেটৰ আৰু পাৰ কেপিটেল লোন কিমান পৰিব জনমূৰি কিন্তু এই বাজেটত ক'তো এই কথাটো উল্লেখ কৰা নাই টোটেল আমাৰ লোন কিমান আছে ৰাজ্যখনৰ লোনৰ বিষয়ে ঋণটো এইটো বিষয়ে নেখিলে বাজেটটো সম্পূৰ্ণ নহয় আমাৰ ৰাজ্যখনৰ কিমান এতিয়াতো আমি বাতৰি কাকতত পাইছোঁ প্ৰায় 80,000 কোটি টকা আমাৰ টোটেল লোন হৈছে লাইবিলিটিজ হৈছে পাৰ কেপিটা মানে 30,000কে পৰিব তাৰমানে এজন অসমৰ মানুহৰ 30,000 আমাৰ মূৰত এতিয়া ঋণৰ বোজা পৰি আছে সেই ঋণৰ পৰা কেনেকৈ মুক্ত হ'ব সেই কথাটো ইয়াত উল্লেখ কৰিব লাগিছে সেইটো উল্লেখ কৰা নহ'ল এতিয়া আপোনাক GSTৰ কম্পেনচেশ্যন যোৱাবাৰ নিদিলে কেন্দ্ৰীয় চৰকাৰে ক'লে 800 কোটি টকা লোন লোৱা এইবাৰো GST কম্পেনচেশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৈছে আমি দিব নোৱাৰোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অৱস্থা বেয়া 800 কোটি টকা লোন লোৱা আৰু কি কৰিব 800 কোটি 5 বছৰে কেন্দ্ৰীয় চৰকাৰে গাৰাণ্টি দিব 5 বছৰ পিছত আপোনাৰ নিজৰ আৰু লোন আমাৰ বাঢ়িব এতিয়া আৰু আহি থকা সময়ত আৰু লোন বাঢ়ি যাব এইকাৰণে সেইটোৰ ওপৰত এটা পলিচিটো কি ষ্টেট গভৰ্ণমেণ্টৰ লোনৰ ক্ষেত্ৰত লোন ৰিকভাৰী লোন ৰিপেমেণ্ট এই বিষয়ে নেলিখিলে আৰু বিশেষকৈ আপোনালোকে মূল্যবৃদ্ধিৰ বিষয়ে গোটেই অসমখন মূল্যবৃদ্ধিত আজি জুৰুলা হৈ আছে আজি মিঠাতেলৰ দাম কিমান 200 টকা ডাবল চেঞ্চুৰী পেট্ৰল 100 টকা চেঞ্চুৰী ডিজেল আৰু গেছ চিলিণ্ডাৰ আপোনাৰ 915 টকা লখিমপুৰ ধেমাজি আগতে আন্তঃৰাষ্ট্ৰীয় মাৰ্কেটত পাৰ বেৰেল যদি তেলৰ দাম বাঢ়ে অসমত বা ভাৰতত তেলৰ দাম বাঢ়ে এতিয়া ইণ্টাৰনেশ্যনেল মাৰ্কেটত তেলৰ দাম বাঢ়া নাই তাত পাৰ বেৰেল মাত্ৰ 45 নে $50 তাত এতিয়া 2014ত যেতিয়া $140 আছিলে $140 পাৰ বেৰেল তেতিয়া ভাৰতত তেলৰ দাম আছিলে মাত্ৰ 70 টকা এতিয়া তাত $45 নে $50 $50 মাজত আছে অহা কথা চলি থাকে তা আজি আমাৰ তেলৰ দাম কিমান তেলৰ
পেট্ৰলত 100 টকা। কিহৰ কাৰণে এইটো হৈছে যে পেট্ৰল আৰু এটা বিত্তমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে আমাৰ সংসদীয় মন্ত্ৰীয়ে এইটো কথা ক'ব নোৱাৰে যে আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ দায়িত্ব নাই, আমি এইটো একো। আপোনালোকে ৰাজ্য চৰকাৰৰ দায়িত্ব আছে, আপোনালোকে কেন্দ্ৰীয় চৰকাৰক চিঠি লিখক যে পেট্ৰল ডিজেলক GSTৰ ভিতৰলৈ আনিব লাগে, চেণ্ট্ৰেল এক্সাইজ কমাই দিয়ক আৰু ষ্টেট গভৰ্ণমেণ্টৰ ভেট আপোনালোকে কমাই পেলাই পেট্ৰল ডিজেলৰ দাম কমাব পাৰে। আজি ঝাৰখণ্ডত এইটো কৰি আছে, নিজে তেওঁলোকৰ ভেট টেক্সটো কমাই পেলাই পেট্ৰল ডিজেল কিছু কমাইছে। যিটো আপোনালোকে যেতিয়া মিঠাতেলৰ দাম যেতিয়া 200 টকা হ'ল, 100 টকা পেট্ৰল হ'ল, ডিজেল 100 টকা হ'ব, এতিয়া চিলিণ্ডাৰ 915 টকা হ'ব, ইমান আপোনালোকে কেনেকৈ নিৰ্লিপ্ত হৈ থাকিব পাৰে, ইমান নিৰ্বিকাৰ হৈ কেনেকৈ থাকিব পাৰে? একো এই বিয়াত একো লিখা নাই। এতিয়া ইঠাধিকাৰী যদিও কৈছে যে 7,500টো আপোনাৰ মাইক্ৰ' ফাইনেন্সত গুচি গ'ল, এইটোত পে'মেণ্ট কৈছে, আপোনালোকে ইলেকশ্যনত প্ৰতিশ্ৰুতি দিছে এইটো দিবই লাগিব। তাৰপিছত 1,800 কোটি টকাটো আপোনালোকৰ অৰুণোদয়ত যাব, এনেকৈ গোটেই মিলি পেলাই প্ৰায় 12,000 মান কোটি টকা গৈছে। সেইটোত দিছে, আপোনালোকে নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছে, দিব লগা হৈছে, দিব লাগিব, কিন্তু এইটো আনপ্ৰডাক্টিভ হয়। আনপ্ৰডাক্টিভত তাৰ এই পইচাটো গুচি গ'ল। এইকাৰণে মই ক'ব খোজোঁ, শগুন চৰাই, যাক ইংৰাজীত বালচাৰ বুলি কয়, ই যিমান ওপৰেদি উৰি নাযাওক তাৰ চকু সদায় মৃতদেহৰ ওপৰত। বিজেপিয়ে MLA আমাৰ পদ্মা হাজৰিকা, মোৰ দুখ লাগে, মৃণাল শইকীয়া কৰ্মসংস্কৃতিৰ বিষয়ে সদায় কৈ থাকে, যিমানে কৰ্মসংস্কৃতিৰ কথা কৈ নাথাকক বিজেপিৰ চকু সদায় মানে ইটাধিকাৰীৰ ওপৰত। আনপ্ৰডাক্টিভ। এইকাৰণে এই বাজেটত ছাৰ আৰু মাননীয় বিচাৰে নিবিচাৰে? 5 মিনিটটো বাঢ়ি গ'ল। আপোনাৰ গাঁৱৰ ৰাইজে অন্ন সুৰক্ষাৰ চাউল পোৱাটো বিচাৰে নিবিচাৰে? শগুনৰ যিটো এক্সাম্পল সেইটো উঠাই লওক কাইণ্ডলি, এইটো এক্সপাণ্ড কৰি দিয়ক, কাইণ্ডলি এইটো এক্সপাণ্ড কৰক। আৰু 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 হিতাধিকাৰীটো আৰম্ভণি আপোনালোকে কৰিছিল, আমি লগত আছিলোঁ। আপোনালোকে সূতা কম্বল কৰিছিলে। কম্বল কোনে কৰিছিল? ছাৰ কণ্টিনিউ কৰিব দিয়ক, মাজত ডিষ্টাৰ্বেঞ্চ হৈ আছে। ছাৰ এইকাৰণে বিত্তমন্ত্ৰীক 5 মিনিট বুলি কৈছিলে। বাইদেউ বিত্তমন্ত্ৰীক মই ক'ব বিচাৰিছোঁ, আপোনালোক এতিয়া মই ইণ্ডাষ্ট্ৰীলৈ আহিছোঁ। বাইদেউ ইণ্ডাষ্ট্ৰীৰ বিষয়ে এই বাজেটত একো আপোনালোকে ইম্পৰ্টেঞ্চ দিয়া নাই। আৰু পৰ্যটন উদ্যোগ, গ্ৰছ ডমেষ্টিক প্ৰডাক্ট যদি বঢ়াব লাগে, পাৰ কেপিটেল ইনকাম বঢ়াব লাগে, ইণ্ডাষ্ট্ৰী লাগিব, টুৰিষ্ট লাগিব, আপোনাৰ মাইক্ৰ' স্মল মিডিয়াম। কিন্তু যোৱা 5 বছৰত অসমত মজলীয়া বৃহৎ উদ্যোগ এটাও নহ'ল। এতিয়া কাগজ কল 2টা, আপুনি নগাঁও কাগজ কল আৰু কাছাৰ কাগজ কলটো নিলামত দিবলৈ ওলাইছে এতিয়া, য'ত প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কিন্তু বাৰে বাৰে কৈছিলে পুনৰুজ্জীৱিত কৰিম বুলি। এতিয়া আপুনি যিটো এডভান্টেজ আছাম পাতিছিলে, এইটো পাটোৱাৰী ডাঙৰীয়া বাইদেউ আছে দুজনে, আপোনালোকে ৰিভিউ কৰক যে এইটো কিয় ফেইলাৰ হ'ল। য'ত 79,000 crores কথা আছিলে, য'ত 207 MOU আছিলে, য'ত মুকেশ আম্বানীয়ে 2,500 কোটি টকা দিম বুলি কৈছিলে, ইনভেষ্ট কৰিম, ৰিটেইলত কৰিম, টুৰিষ্টত কৰিম বুলি কৈছিলে, স্পৰ্টছত কৰিম বুলি কৈছিলে, টেলিকমিউনিকেশ্যনত কৰিম বুলি কৈছিলে। 2,500 কোটি টকাৰে আমি কিমান পালোঁ? 80,000 চাকৰি হ'ব বুলি কৈছিলে 3 বছৰত, 80,000 চাকৰি। কিন্তু কি হ'ল? এই গোটেই এডভান্টেজ আছাম পাঠাৰ পিছত 5 বছৰ ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্ট চৰকাৰ আমি চলোৱাৰ পিছত কি হ'ল? আমি কি পালোঁ? মা কামাখ্যা মন্দিৰৰ কাৰণে মুকেশ আম্বানীৰ পৰা আমি পালোঁ 19 কেজি সোণ, 19 কেজি গ'ল্ড। আৰু গোপীনাথ বৰদলৈ এয়াৰপৰ্টটো আদানী কোম্পানীক অপাৰেশ্যনৰ কাৰণে দি দিলে। ভালকে কৈছোঁ মই। উপাধ্যক্ষ মহোদয়, আমাৰ ভৰতনৰ ডাঙৰীয়াই অৰিহণাটোৰ কথা কৈছে ছাৰ, কামাখ্যা মন্দিৰক আমিও সন্মান কৰোঁ, এইটো বেয়া কথা কোৱা নাই ছাৰ। 65,000 crore আজিৰ দিনটোত আমাৰ হাতত এছিয়ৰ্ড ইনভেষ্টমেণ্ট আছে, ক'ভিডৰ কাৰণে হোৱা নাই। 2 নম্বৰ কথাটো হ'ল যে 42,500 crores ইতিমধ্যে ইনভেষ্টমেণ্ট আৰম্ভ হৈছে নুমলীগড় উত্তৰ মন্ত্ৰী দি দিব নেকি? আৰু উত্তৰটো সময়ত দিব, এতিয়া আকৌ মাজত সময়টো নষ্ট কৰি আছে, আপুনি সময়টো কণ্ট্ৰল কৰি দিব। ফেইলাৰ হোৱা নাই, গতিকে সেইটো কথা আপুনি নক'ব, কাৰণ কথাবিলাক মানে ভক্তি শুনক
বক্তৃতাটো দিলে বক্তৃতাটো ভৰতনৰ ডাঙৰীয়া আপুনি আৰু মই 78ৰ পৰা গোটেই অসমত বক্তৃতা দিছোঁ আপুনিও ভাল বক্তৃতা দিয়ে ময়ো দিওঁ বক্তৃতা যদি দিব খোজে ময়ো বক্তৃতা দিব পাৰোঁ আৰু আপুনিও দিব পাৰে হা প্লিজ বক্তৃতা দিব নাপাব বস্তুবিলাক তথ্যত যাব মন্ত্ৰী ডাঙৰীয়া উপাধ্যক্ষ মহোদয় আমি যদি সদনৰ প্ৰচিডিং চাওঁ তেতিয়া আমি দেখিম যে তাৰটো উত্তৰ নিদিব নেকি তাৰমানে এইটো উত্তৰ হৈ গ'ল নেকি দিব আপুনি চাওক যে ইয়াত বিভিন্ন ধৰণৰ সমালোচনা কৰে উত্তৰৰ কাৰণে এটা সময় ৰাখে আপোনাৰ সদস্য ডাঙৰীয়াই চেয়াৰত এড্ৰেছ কৰিবলৈ ক'ব লাগে মন্ত্ৰী চাই পেলাই মন্ত্ৰীক এড্ৰেছ কৰাৰ কাৰণে আপুনি এই কথা কাইণ্ডলি এই যে টাইমখিনি ক'লে এইখিনি আমাৰ যাব নে কাৰ যাব কাইণ্ডলি এড্ৰেছ টু দ্য চেয়াৰ ছাৰ মাত্ৰ 2-3 মিনিট না ছাৰ চৰকাৰক মই বিত্তমন্ত্ৰীক মই কৈছোঁ ৰিভিউ কৰক মই একো বেয়াকৈ কোৱা নাই ৰিভিউ কৰক যে ছাকচেছ কেনেকুৱা কি হ'ল আমি এইখিনি যিখিনি আমি আশা কৰিছিলোঁ আমি এইটো নাপালোঁ তাৰ দিনত আমি অসমৰ প্ৰায় 9টা স্মল অইল ফিল্ড নিলামত দি দিছে পেট্ৰলিয়াম মন্ত্ৰীয়ে এইটো অপশ্যন কৰি পেলাই নিলাম 1-2 আৰু এতিয়া নিলাম 3টো চলি আছে তাৰপিছত আমি এয়াৰপৰ্টটো আদানী গ্ৰুপক অপাৰেশ্যনৰ কাৰণে দি দিব লগা হ'ল এইটো তাৰপিছত এতিয়া আমি সেইকাৰণে এয়াৰপৰ্টলৈ গ'লে ছাৰ যেতিয়া এয়াৰপৰ্টলৈ যাওঁ যেতিয়া যাওঁ তেতিয়া বেলতলাত এই টুইন টাৱাৰৰ মাটিটো দেখিলে বৰ দুখ লাগে মানে সদায় তালৈ চকু পৰে যে কিমান ওপৰত টুইন টাৱাৰ হ'ব গোটেই গুৱাহাটীক তাৰ পৰা দেখিম এনেকুৱা এটা প্ৰজেক্ট লোৱা হৈছিলে আৰু ছাৰ কলীয়াভোমোৰা দলঙেদি যেতিয়া পাৰ হৈ যাওঁ লখিমপুৰ পিনে যেতিয়া যাওঁ তেতিয়া নদীটোৰ দুই পাৰে চাওঁ ক'ৰবাত ব্ৰহ্মপুত্ৰ এক্সপ্ৰেছ হাইৱেটোৰ কাৰণে কিবা মাটি অধিগ্ৰহণৰ কাম চলি আছে নেকি ত' এইকাৰণে এই বাজেটত অসমৰ অৰ্থনৈতিক ছবিটো ইয়াত ফুটি উঠা নাই প্ৰতিফলিত হোৱা নাই আপোনালোকে ছাৰ আপোনালোকে এই পলিচি যিবিলাক লৈছে হিতাধিকাৰী আঁচনি যিবিলাক লৈছে অৰুণোদয়টো ক'লে নহয় কালি মুখ্যমন্ত্ৰীয়ে কোনোবাই ক'লে নহয় আৰু 5,000 সমষ্টি আৰু বঢ়াব 5,000 তাৰমানে আৰু 6 লাখ বাঢ়িব হিতাধিকাৰী আঁচনি লৈ আপোনালোক MLA সদায় MLA হ'ব আপোনালোক সদায় মন্ত্ৰী হ'ব আপোনালোকে মিউনিচিপাল ইলেকশ্যন জিকিব পাৰে পঞ্চায়ত ইলেকশ্যন জিকিব পাৰে কিন্তু জাতিটো পংগু হ'ব অসমীয়া জাতিটো অকামিলা হ'ব অসমখন দুডৰ ৰাজ্য হ'ব চৰকাৰ হ'ব আপোনালোকে মন্ত্ৰী হ'ব বিধায়ক হ'ব কিন্তু অসমীয়া জাতিটো পংগু হৈ যাব অসমখন দুডৰ ৰাজ্য হ'ব অকামিলা ৰাজ্য হ'ব ছাৰ ধন্যবাদ আপোনাৰ 30 মিনিট ক'লে আৰু আপোনালোকৰ 38 মিনিট আছে কংগ্ৰেছৰ পৰা উপাধ্যক্ষ মহোদয় এতিয়া মাননীয় উপাধ্যক্ষ মহোদয় এটা কথা মানে কালি 45 মিনিট কৈছে না কালি 40 মই তাৰ ভিতৰত 12 মিনিট ৰুলিং পাৰ্টিয়ে ক'লে 12 মিনিট ৰুলিং পাৰ্টিৰ পৰা আমাৰ প্লাছ কৰিব আপোনালোকৰ 15 মিনিট আছে মোৰ বক্তব্যত ৰুলিং পাৰ্টিয়ে 12 মিনিট লাগে আপোনালোকৰ 12 মিনিট আমাৰ প্লাছ এনেকা নহয় ভৱেশ কলিতা ডাঙৰীয়া আদৰণীয় অধ্যক্ষ মহোদয় যোৱা 16 জুলাই তাৰিখে এই পবিত্ৰ সদনত অসমৰ বিত্ত মন্ত্ৰী মহোদয়া অজন্ত নেওগ বাইদেৱে যিখন বাজেট এই পবিত্ৰ সদন উত্থাপন কৰিছে মই বিশেষভাৱে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ মাত্ৰ 6 মাহৰ কাৰণে আমি যদি চাওঁ এই বাজেটখন হৈছে মাত্ৰ 6 মাহৰ কাৰণে আৰু এই 6 মাহৰ কাৰণে 1,07,000 কোটি টকা এক মেট মৰা সম্ভাৰেৰে এই যি বাজেট প্ৰস্তুত কৰিছে মই শ্ৰদ্ধেয় বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ চাৰু গোহাঁইদেৱৰ এটি গীতৰ কলি মনত পৰে ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি সঁচাই বাইদেউ অষ্টাদশ মুকুতাৰ মালা সংযোগ কৰি আপুনি যিখন বাজেট প্ৰস্তুত কৰিছে এই বাজেটে অসমখনক মাননীয় নৰহ ডাঙৰীয়াই যিটো কথা কৈছে যে আপোনালোকৰ একশ্যন প্লেন কি আছে নিশ্চয় তেখেতে পিস্তাই আখৰে পৰিছে লাইনে পৰিছে তাত গোটেই পৰিকল্পনা ফুটি উঠিছে তাৰপিছতো কয় যে ভাৰতবৰ্ষক ভিতৰত 5খন ৰাজ্যৰ এখন কৰিবলৈ হ'লে অসমক আগবঢ়াই নিবলৈ একশ্যন প্লেন কি আছে মই মাননীয় সদস্য ভৰতন ডাঙৰীয়াক এবাৰ আহ্বান জনাইছোঁ বহুদিন আপুনি মন্ত্ৰী আছিলে মন্ত্ৰীসভাত আপুনিও
অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী আছিলে। মোৰ মনত আছে আপুনি প্ৰেছ উপদেষ্টাও আছিলে, কিন্তু আপোনাৰ সমষ্টি ঢকুৱাখানা সমষ্টি খুব দুখ লগা অৱস্থা আছিলে। আৰু আজি আপুনি কয় এইখন চৰকাৰে অসমখনক ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত এখন কৰিবলৈ কি একশ্যন প্লেন তৈয়াৰ কৰিছে। অধ্যক্ষ মহোদয়, ৰুৰেল ডেভেলপমেণ্ট ইজ ৰিয়েল ডেভেলপমেণ্ট। সঁচাই এই চৰকাৰৰ দিনত গাঁৱৰ যি উন্নয়ন, গাঁৱৰ যি পৰিৱৰ্তন হ'বলৈ সক্ষম হৈছে, মই বহুত চৰকাৰ দেখিছিলোঁ। 2016 চনৰ পিছৰ পৰা আৰু 2001 চনত যিখন চৰকাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত গঠন হৈছে, আজি প্ৰতিটো বিভাগতে এক সংস্কাৰমুখী যাত্ৰা আৰম্ভ হৈছে। ই আমাক সকীয়াই দিয়ে যে সঁচাই আমি অসমখন ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত এখন লৈ যাব লাগিব। আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ এক ভিছন আছে, এক মিছন আছে, এক গ'ল আছে। মই কৈছোঁ, যোৱাকালি এজন আমাৰ বিৰোধী পক্ষৰ বিধায়কে কৈছিলে যে অৰুণোদয় আঁচনিত লগ কিয় লগাব লাগে। অধ্যক্ষ মহোদয়, গভৰ্ণমেণ্ট স্কিম যেতিয়া আমি ইমপ্লিমেণ্ট কৰোঁ তাত এখন ইনফৰমেশ্যন বৰ্ড থাকে। ইভন তাত লিখা আছে WEF উইথ এফেক্ট ফ্ৰম ছ' এণ্ড ছ' ডেট, কোনদিনাৰ পৰা তাক ইমপ্লিমেণ্ট কৰা হৈছে। আৰু কালি এজন সদস্যই কৈছে যে অৰুণোদয় আঁচনিত সেইখন লগাব নালাগে নহয়। বিহাইণ্ড ডেট কি আছে অধ্যক্ষ মহোদয়? যে সঁচাই অৰুণোদয় আঁচনি নামৰ আঁচনিখনকো তেওঁলোকে বানচাল কৰিবলৈ বিচাৰে। কিন্তু অধ্যক্ষ মহোদয়, আজি অসমৰ 23 লাখ সন্মানৰ মহিলাই এই চৰকাৰখনক আশীৰ্বাদ দিছে, বেনিফিচিয়াৰী সৃষ্টিৰ কথা কৈছে। অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, মই কৈছোঁ আপোনাক, বৰ দুখ লাগে। মোৰ ওচৰত এজনী খুৰী আছিলে, মই অকণমান কওঁ, কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়া 2015 চনৰ ডিচেম্বৰ মাহৰ শেষৰ পিনে এদিন তেখেতে ব্লকত গৈছিলে, সূতা দিম বুলি গৈছিলে। সিদিনাখন বিজয় চাহাব নাই আৰু কিবা কংগ্ৰেছৰ বোলে এজন স্থানীয় নেতা আছিল, তেওঁ নাই, যাৰ কাৰণে সূতা দিব নোৱাৰিলে। সেই বেচেৰী মহিলাজনী বহুত দুখীয়া আছিলে। হাঁহ এজনী পুহিছিলে, আহি গম পালে যে হাঁহজনী চোৰে নিলে। নেক্সট আকৌ ছেটাৰডে এখন মিটিং পাতিছে, সিদিনাখন সূতা দিবই। সিদিনাখনো বেচেৰী গ'ল। সিদিনাখনো তেওঁৰ অন্য এটা ছাগলী পুহিছিলে, গম পালে ছাগলীটো শিয়ালৰ এটা পোৱালীয়ে খাই পেলালে। বৰ বিমল মঠে তেখেতে বহি আছে। নেক্সট মই লগ পালোঁ, খুৰীটো কি হ'ল আপোনাৰ? বাবু নক'বা দিয়া, এই চৰকাৰ দিনত আমাক মাতিছিলে, যোৱাকালি সূতা দিয়াৰ কথা আছিলে। এসপ্তাহৰ পিছত মই গ'লোঁ, আমাক কম্বল দিব, ব্লেংকেট দিব, কিন্তু ব্লেংকেটো নাপালে। বেচেৰী ছাগলীটোও গ'ল, হাঁহৰ পোৱালিটোও গ'ল। আৰু আমাৰ চৰকাৰৰ দিনত সেই মহিলাজনীক মই আজি কৈছোঁ, উপাধ্যক্ষ মহোদয়, বেচেৰী 12,000 টকা ল' কষ্ট চেনিটেশ্যন SBMৰ আণ্ডাৰত পাইছে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটো পাইছে 1,76,000 টকা। উজ্জ্বলা আঁচনিৰ গেছটো পাইছে, বিনামূলীয়াকৈ চাউল পাইছে। অন্যহাতে অৰুণোদয় আঁচনিটো তেখেতে ভোগ কৰিবলৈ সক্ষম হৈছে। এয়াই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ চৰকাৰ। আৰু সেই খুৰীজনীৰ অৱস্থা আপোনালোকে চাওক, সেয়া আছিল কংগ্ৰেছৰ চৰকাৰ। হয়, নৰহ ডাঙৰীয়ে ক'বই উপাধ্যক্ষ মহোদয়, কাৰণ তেখেতসকলে একো কৰিব নোৱাৰিলে। আজি এক পজিটিভ ভাইব্ৰেঞ্চ সৃষ্টি কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়। মই কৈছোঁ যে তেখেতৰ এক গ'ল আছে, তেখেতৰ এক সপোন আছে। এই সপোন বাস্তৱত কৰিবলৈ তেখেতে আগবাঢ়িছে। আৰু আমি শত সহস্ৰী প্ৰণাম জনাইছোঁ যে অসমখনক আমি 5খন ৰাজ্যৰ এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিণত কৰিব লাগিব। অধ্যক্ষ মহোদয়, এই অৰুণোদয় আঁচনি কিমান দুখ লগা ঘটনা, কোনোবা চৰকাৰে ভাবিছিল নেকি? হয়, কৈছে বেনিফিচাৰী কি লাগে? সূতা, কম্বল, চিঙা সূতা লাগে। যি সূতাৰে মই দেখিছোঁ তেওঁলোকৰ সূতা কি আছিল গম পাই? দিগ নে বাণী? মই কাপোৰ বব জানো, আই এম অলছ' উইভাৰ। কাপোৰ বব লাগিলে 3বিধ সূতা লাগে, এটা দিগ, এটা বাণী, এটা আঁচু বুলি কয়। তেওঁলোকে যি সূতা দিছিলে তাৰ কি হয়? আৰু তেওঁলোকে কয় যে তেওঁলোকে বেনিফিচাৰী ক্ৰিয়েশ্যনৰ কাৰণে কাম কৰি আছে। যে আমি বেনিফিচাৰী ক্ৰিয়েশ্যন কৰা নাই, আমি নাগৰিকক সন্মান দিবলৈ ওলাই আহিছোঁ। মৰ্যাদা সহকাৰে এইখন সমাজত জীয়াই থকাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰখনে কাম কৰি আছে। আৰু বিৰোধীৰ কাৰণে এইটো অলপমান দিগদাৰী হৈছে, বিৰোধীৰ কাৰণে সঁচাই দিগদাৰী হৈছে। উপাধ্যক্ষ মহোদয়, তেওঁলোকে ভবাই নাছিল যে অসমখন আজি এনেকুৱা হ'ব। সেই ঢকুৱাখানা সমষ্টিত মই গম পোৱা মতে 500 কিলোমিটাৰ ৰাস্তাত পেভাৰ ব্লক লাগিছে।
মই 2015 চনত ঢকুৱাখানলৈ গৈছিলোঁ। গাড়ীখন একদম জিলাপি ডান্স দিয়ে, যাব নোৱাৰিলোঁ। গোগামুখৰ পৰা লেফ্ট ছাইড নেকি ৰাইট ছাইডে আছিলে, ৰাইট ছাইডে কাটি যাব লাগে। মোৰ মাথাটো ঘূৰাই ঘূৰাই মই বমিটিং হৈ গ'ল। আজি সেই ঢকুৱাখানা সমষ্টিত যাওক, 80 স্পীডত গাড়ী চলাব পৰা হ'ল। হয়নে নৰৱা ডাঙৰীয়া? এয়া কি পৰিৱৰ্তন নহয় নেকি? এয়া আমাৰ সপোন নহয় নেকি? উপাধ্যক্ষ মহোদয়, আজি এইদৰে অসমখনক আগবঢ়াই লোৱা হৈছে। যোৱাকালি কোনোবাই কৈছে যে গৰুসুঁতি প্ৰকল্পৰ কাৰণে 9 কোটি টকা ধৰিছে। উপাধ্যক্ষ ডাঙৰীয়া, আজি অসমৰ 219টা আমাৰ CD ব্লক আছে, কমিউনিটি ডেভেলপমেণ্ট ব্লক। মই ভাবোঁ যিসকলে এইদৰে অবৈধভাৱে আমাৰ মাটি বেদখল কৰি আছে, তেওঁলোকে এই মাটি এৰি দিয়ক। আৰু 219টা ব্লকত আমাৰ শ্ৰদ্ধেয় যি পদ্ম হাজৰিকা ডাঙৰীয়াক অধ্যক্ষতাত যি গৰুসুঁতিৰ কাৰণে প্ৰকল্প লৈছে, এনেকুৱা প্ৰকল্প 219টাতে হ'ব লাগিব। আৰু মোৰ বিশ্বাস আছে কন্যকা জীয়া ভৰালীক আমি সকলোৱে দেখিছোঁ। সেই মডেলত গৰুসুঁতিটো বিভিন্ন ধৰণৰ এগ্ৰিয়ালাইজ ব্যৱস্থাৰে উঠি অহা প্ৰজন্মক আমি উদ্বুদ্ধ কৰিব লাগিব। ৱৰ্ক ইজ ৱৰ্শ্বিপ, কৰ্মই হ'ল ধৰ্ম। আমি কাম কৰি যাম। এই সুন্দৰ হাত দুখনত আমি কাম দিব লাগিব। আৰু এই মানসিকতাৰে এই চৰকাৰখনে এইখন বাজেট উপস্থাপন কৰিছে। মই বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এজন মহিলা হৈ, এই বাইদেৱে হৈ, এই আইমাতৃয়ে লাখ লাখ লক্ষাধিক মহিলাৰ কাৰণে যি চেষ্টা কৰিছে, 830 টকাৰ পৰা 1000 টকা লৈ আছোঁ। লগতে এই স্লেবটো বাঢ়িব। এতিয়া মই গম পোৱা মতে, একজন ফেকশ্যন ফিগাৰ মতে 23 লাখ অসমৰ সন্মানীয় মহিলাই অৰুণোদয় পাইছে। এইটো 30 লাখলৈকে বৃদ্ধি হ'ব। মই বাইদেউক আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। MFI মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউট, মোৰো অভিজ্ঞতা আছে। মই MFI চলাই অহা মানুহ এসময়ত। কিন্তু তাৰ যন্ত্ৰণা যিসকলে সহ্য কৰিব পৰা নাই, আৰু এই চৰকাৰে এই কথাটো অনুধাৱন কৰিছে, খিৰাই উপলব্ধি কৰিছে। আমি নিৰ্বাচনৰ সময়ত যি কথা দিছিলোঁ, এই কথাৰ 100% এই বাজেটখনত প্ৰতিফলিত কৰিছে। চৰকাৰৰ প্ৰতিশ্ৰুতি মতে কাম কৰাৰ একশ্যন প্লেন তৈয়াৰ কৰিছে। এইখনেই হৈছে আমাৰ বাজেট। কৈছে যে খিলঞ্জীয়াৰ দপদপনি ইয়াত থাকিবই লাগিব। ময়ো কৈছোঁ আজি, যিসকলে অবৈধভাৱে এই উৰ্বৰ মাটিভূমি দখল কৰি আছে, মই এই সদনৰ পৰা কৈছোঁ, আহ্বান জনাইছোঁ, এই মাটি আপোনালোকে সন্মান সহকাৰে এৰি দিয়ক। আমাৰ খিলঞ্জীয়া কৃষকসকলক, এই ভূমিপুত্ৰসকলক আপোনালোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অজুহাত দেখুৱাই গৰখহনীয়া বুলি কয়, ইৰোশ্যন হোৱা বুলি কয়। কিন্তু তেওঁলোকে সেইটো নহয়। আজি পেষ্টিচাইড, এই কীটনাশক দৰৱ খুৱাই আমাক জীৱন ধ্বংস কৰাৰ কাৰণে আগবঢ়াই দিছে। আৰু তেওঁলোকে ফাৰ্টাইল মাটি বিচাৰি ফুৰিছে। এই যি জৈৱিক সাৰ, বায়ো, কেঁচু সাৰ, ফাৰ্মি কম্প'জিং, এইবিলাকৰ দ্বাৰা আমাৰ থলুৱাসকলে থলুৱা খাদ্য সম্ভাৰৰ কাৰণে শাক পাচলি আমি প্ৰস্তুত কৰিব লাগিব। আৰু সেই মানসিকতাৰে এই বাজেট প্ৰস্তুত কৰা হৈছে। তাৰ কাৰণে গৰুসুঁতিক এক মডেল হিচাপে ল'ব বিচাৰিছে। আৰু মোৰ দৃঢ় বিশ্বাস আছে, সন্মান আছে মাননীয় পদ্ম হাজৰিকা দেৱৰ প্ৰতি শ্ৰদ্ধা আছে, যে তেখেতে যিদৰে কন্যকা জীয়া ভৰালীক গঢ়ি তুলিছে, 9 কোটি নহয়, দৰকাৰ হ'লে 18 কোটি কৰি দিয়ক। অসমৰ 219টা ব্লকত ঠিক যেনেকুৱা আহৰিৰ কৃষি পাম তৈয়াৰ কৰক, যাৰ দ্বাৰা আমি সুন্দৰ খাদ্য খাব পাম, যাৰ দ্বাৰা অসমৰ লাখ লাখ যুৱক যুৱতীয়ে এগ্ৰিয়ালাইজ ছেক্টৰত লাইভলিহুড প্ৰমোট কৰিবলৈ সক্ষম হ'ব। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। উপাধ্যক্ষ ডাঙৰীয়া, আজি অংগনবাদী চেণ্টাৰৰ কথা কয়। এই অংগনবাদী চেণ্টাৰবিলাক কোনে বনাইছিল? এনেকৈ কাৰ ভুলৰ কাৰণে সেই শিশুসকলৰ অৱস্থা এনেকুৱা হৈছে? কোনে খাইছিলে শিশুৰ পুষ্টিকৰ খাদ্যৰ নামত পইচা? আজি আমাৰ চৰকাৰে যে এই অংগনবাদী চেণ্টাৰক এক মডেল অংগনবাদী, তাত ইভন এইটো সংযোজন কৰিছে গাৰ্ডেন কিটচেন গাৰ্ডেন যিটো কয়, যে তাত এখন সৰু বাগিচাও থাকিব, য'ত লাই
পালেং ধনিয়া এইবিলাক তেওঁলোকৰ খাদ্যত দিব সক্ষম হ'ব যে কিটচেন গাৰ্ডেনৰো প্ৰভিজন ৰাখিছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই 1000টা অংগনবাদী চেণ্টাৰ অতি সোনকালে সেই শিশুসকলক উপহাৰ দিবলৈ সক্ষম হ'ব তাৰ বাবে আকৌ এবাৰ মই বিত্তমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুত স্বাস্থ্য কেন্দ্ৰ ভাঙি ছিঙি গৈছে সেইসকলক জীৱন্ত ৰূপ দিয়াৰ কাৰণে লগতে আৰু এধাপ আগবাঢ়ি আৰু এখোজ আগবাঢ়ি গৈ প্ৰাইমাৰী হেল্থ চেণ্টাৰৰ কাৰণে যি প্ৰজেক্ট হাতত লৈছে মই তাৰ বাবে বিত্তমন্ত্ৰী মহোদয়াক লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ উপাধ্যক্ষ ডাঙৰীয়া সঁচাই বহুতে কৈছে যে অসমখন কেনেকৈ 5খন ৰাজ্যৰ ভিতৰত হ'ব আৰে আপোনালোকে ইয়াত দেখিবলৈ পাইছে প্ৰায় 5খনকৈ মেডিকেল কলেজ কাম চলি আছে 5খনকৈ মেডিকেলৰ কাম অচিৰে আৰম্ভ হ'ব বাজেট কমিউনিকেশ্যনৰ ভিতৰত ই আমাক কি কয় ই আমাৰ কাৰণে কি এছেট নহয় ই আমাৰ কাৰণে আন্তঃগাঁথনি নহয় আজি আমি যেতিয়া ছাত্ৰ অৱস্থাত আছিলোঁ মাত্ৰ অসমত 3খন আছিলে মেডিকেল কলেজ এতিয়া যদি এজন অধ্যাপকক সোধা হয় যে অসমত মেডিকেল কলেজ কিমানখন আছে অকণমান চিন্তা কৰিব লাগিব হয়তো উপাধ্যক্ষ ডাঙৰীয়াই উত্তৰটো সঠিকভাৱে আমাক দিব নোৱাৰিব যে আজি প্ৰতিখন জিলাই জিলাই হয়তো মেডিকেল কলেজ হ'ব এইবিলাক আন্তঃগাঁথনিৰ কথা কোনোবাই চিন্তা কৰিছিল নেকি উপাধ্যক্ষ ডাঙৰীয়া সেইকাৰণে কৈছোঁ যে বি পজিটিভ অলৱেজ পজিটিভ এক যোগাত্মক চিন্তাধাৰাৰে আমি আগবাঢ়ি যাম আৰু অসমৰ ৰাইজৰ 3,30,00,000 জনতাৰ এই চৰকাৰখনৰ প্ৰতি আশীৰ্বাদ আছে মৰম আছে অন্তৰত আছে আৰু আমিও ৰাইজৰ এই আশা ৰাইজৰ যি এক্সপেক্টেশ্যন এই বাস্তৱত পৰিণত কৰিবলৈ আমাৰ চৰকাৰ দৃঢ় সংকল্পবদ্ধ ইতিমধ্যে এই কথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিটো ভাষণ প্ৰতিটো শব্দ প্ৰতিটো বাক্যতে কৈ আহিছে আমি কাম কৰি যাম মই আকৌ কৈছোঁ এই সুন্দৰ হাত দুখনেৰে আমি কাম কৰি যাম এলেহুৱা মানুহৰ স্থান নাই তেনেকুৱা চৰকাৰৰো স্থান নাই এই চৰকাৰে জনতাৰ লগত থাকিব জনতা হৈছে জনাৰ্দন পণ্ডিত দীনদয়াল উপাধ্যায়ে 1968 চনত আমাক দৰ্শন দি থৈ গৈছে ইণ্টিগ্ৰেল হিউমেনিজিম একাত্ম মানৱ দৰ্শন যে সমাজৰ আটাইতকৈ শেষৰ ব্যক্তিজনক আমি আপলিফমেণ্ট দিব লাগে আৰু নিশ্চিতভাৱে উপাধ্যক্ষ ডাঙৰীয়া এই পবিত্ৰ সদনত কৈছোঁ পণ্ডিত দীনদয়ালজীৰ যি মাৰ্গদৰ্শন যি দৰ্শন আমাক দি থৈ গৈছে ইণ্টিগ্ৰেল হিউমেনিজিম একাত্ম মানৱ দৰ্শন ফৰেষ্ট টু পৰ সমাজৰ আটাইতকৈ শেষত থকা ব্যক্তিজনক আপলিফমেণ্ট দিয়াৰ কাৰণে এইখন চৰকাৰে দৃঢ় সংকল্পতাৰে কাম কৰি আছে আৰু নিশ্চিতভাৱে আগন্তুক দিনতো এই কাম আমি কৰি যাম অতি কম সময়ৰ ভিতৰত খালি কেইবাজনে কৈছে যে বাজেটত পইচা কমকৈ ধৰা হৈছে আৰে ছমহীয়া বাজেট এখনত 1,07,000 কোটি টকা আমি যদি অকণমান ফিৰি চাওঁ 2015 চনত বা কিমান আছিলে কিমান হাজাৰ কোটি টকা আছিলে আৰু আহি আহি আফটাৰ 5 ইয়াৰ্ছ কিমান হ'ল মই সংখ্যাত যাবলৈ নিবিচাৰোঁ উপাধ্যক্ষ ডাঙৰীয়া এয়া হৈছে এখন অসমৰ মানচিত্ৰ যিখন অসমৰ মানচিত্ৰত অসমৰ সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি এই অসমৰ ভূমিত আমি দপদপাই থাকিব লাগিব উন্নয়নমুখী আঁচনিৰে মানুহক আবুৱা ভৰাৰে নহয় আৰু যিখিনি কাম এই বাজেটত আমি দেখিবলৈ পাইছোঁ কোনোবাই ৰিয়েকশ্যন কৰিছে মিডিয়া যোগে যে এইখন ললিপপ বুলি কৈছে হয়তো তেওঁলোকে তেনেকুৱাকৈ ললিপপ খুৱাই খুৱাই এদিন মানুহক ৰাখিছিল এটা বেলুনত বায়ু থাকে আমি এটা লিমিটেশ্যন কৰিলে বায়ুটো ৰাখিব পাৰোঁ তাৰপিছত সেই বেলুন এক্সপানশ্যন হৈ যায় ফাটি যায় আজি অসমৰ জনগণে সেইসকলক বিদায় দিছে তেওঁলোকে সদায় মিছা কথা কৈ কৈ আভুৱা ভাৰি ভাৰি আমাক ঠগি আহিছিলে আজি অসমৰ ৰাইজ সজাগ সচেতন যাৰ কাৰণে দ্বিতীয়বাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰখনক আকৌ পূৰ্ণ সমৰ্থন দি এইখন আসনত বহুৱাবলৈ সক্ষম হৈছে অসমৰ ৰাইজৰ আশীৰ্বাদ আছে আমি সেইকাৰণে 3,25,30,00,000 জনতাক আমি সন্মান দি মৰ্যাদা সহকাৰে
জীয়াই থকাৰ প্ৰেৰণাৰে এইখন চৰকাৰে কাম কৰি আছে আৰু কাম কৰি যাব। এয়া হৈছে বাজেটৰ প্ৰতিফলন। এইদৰে বাজেটত প্ৰতিটো শিতানত এক সংস্কাৰমুখী যাত্ৰা আৰম্ভ হৈছে। এই যাত্ৰা হ'ব অবিৰত যাত্ৰা। উপাধ্যক্ষ ডাঙৰীয়া, ক'বলগীয়া বহুত আছে। থেংক ইউ। যিহেতু টাইম লিমিটেশ্যন আছে, মই পুনৰবাৰ আমাৰ শ্ৰদ্ধেয় বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰ কৈছোঁ, সেই চাৰু গোহাঁই ডাঙৰ গীতৰ ফাঁকিটো যে ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি। সঁচাই 6 মাহৰ কাৰণে অষ্টদশ মুকুতাৰ মালাৰে এই যি বাজেট প্ৰস্তুত কৰিছে তাৰ বাবে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে মই আমাৰ দলৰ হৈ পূৰ্ণ সমৰ্থন জনাইছোঁ। ধন্যবাদ, নমস্কাৰ। এতিয়া AIDF দলৰ আপোনালোকৰ 15 মিনিট টাইম আছে। আৰু 3গৰাকী ব্যক্তিৰ নাম দিছে সিৰাজুদ্দিন আজমল, তেখেত নাই। আমিনুল ইছলাম, আপুনি ক'ব। মাননীয় অধ্যক্ষ মহোদয়, আমি যোৱাকালিৰ পৰা বাজেটৰ ওপৰত বিভিন্ন কথা শুনি আহিছোঁ। আৰু মই যি দেখিছোঁ বাজেটখন হাতত লৈ মই ভাবিছিলোঁ যে প্ৰথমেই যি কোভিড মহামাৰী, এই কোভিড মহামাৰীৰ লগত ফেৰ মাৰিব পৰাকৈ কোনো ধৰণৰ ব্যৱস্থা ইয়াত নিশ্চয় লোৱা হৈছে বুলি অনুভৱ কৰিছিলোঁ, এটা ফিলিংছ আছিল। কিন্তু মই দেখিলোঁ যে কোভিডৰ লগত ফেৰ মাৰিব পৰাকৈ বা একদম দুখীয়া মানুহৰ কাৰণে যিখিনি আঁচনি আগত চলি আছে সেইটো বেলেগ, এইখিনি কাৰণে কিবা কৰিব পৰাকৈ বা বৰ্তমান যি মূল্যবৃদ্ধি অসমত, এই মূল্যবৃদ্ধিক ৰোধ কৰা কিবা পৰিকল্পনা এই চৰকাৰৰ আছে নেকি। কিন্তু মই দেখিলোঁ যে এনেকুৱা কোনো ধৰণৰ পৰিকল্পনা এই বাজেটখনত নাই। এই বাজেটখন যদি আমি থলোতে এবাৰ চাব যাওঁ, বাজেটৰ যিখিনি estimated inflow into the consolidated fund of the state during 2021-2022, state revenue 19.73% দেখুওৱা হৈছে estimated। আমাৰ কথা হ'ল বৰ্তমান কোভিড চলি থকাৰ ফলত মেক্সিমাম কল কাৰখানা বন্ধ, সৰু সুৰা উদ্যোগ বন্ধ, বজাৰ বন্ধ, ৰোড কমিউনিকেশ্যন বন্ধ। আৰু এই কোভিডৰ মাজত কেনেকৈ 19.73% ষ্টেট যিটো ৰেভিনিউ কালেকশ্যন কেনেকৈ সম্ভৱ হ'ব, এইটো কিন্তু এটা সন্দেহ ৰৈ গৈছে। দ্বিতীয় কথা আমি যদি লক্ষ্য কৰোঁ, দেখা যাব যে পাব্লিক ডেপ্ট 17.08%। পাব্লিক ডেপ্ট মানে এই বাজেটটো পাব্লিক ডেপ্টৰ ওপৰত লোৱা হৈছে 17.08%। আৰু এইটোৰ টোটেল পইচা যদি আমি চাওঁ 18325.53 দেখুওৱা হৈছে টোটেল পাব্লিক ডেপ্টৰ পইচাখিনি কৰৰত। এইখিনি যদি আমি 2011 চেঞ্চাছৰ টোটেল পপুলেশ্যন 3.12 লাখ সামথিং, আৰু টোটেল বাজেটটোক যদি আমি 21 বছৰ বাজেটটো যদি আমি পইচাখিনি যদি আমি ৰুপিত ট্ৰান্সফাৰ কৰোঁ, এইটো ৰুপিত ট্ৰান্সফাৰ কৰি আমি যদি সেইটো ডিভাইড কৰোঁ পপুলেশ্যনেদি, টোটেল বাজেটটো ডেপ্ট বাজেটটো যিখিনি ধাৰ বাজেটটো যদি আমি ৰুপিত ট্ৰান্সফাৰ কৰোঁ আৰু সেইটোক যদি কৰৰ পৰা ৰুপিত ট্ৰান্সফাৰ কৰি সেইটোক যদি পপুলেশ্যনতে ডিভাইড কৰোঁ, তেতিয়াহ'লে দেখা যায় 58,725 আমাৰ ডেপ্ট হ'ব, আমাৰ ধাৰ হ'ব। আজি যিখিনি প্ৰস্তুত কৰা হৈ থকা হৈছে বাজেটখনত, মোৰ সন্দেহ হৈছে যিমান অভিলাষী, যিমান ধৰণৰ হিতাধিকাৰী হওক বা আৰু কিবা কিবি হওক, যিখিনি সৃষ্টি কৰা হৈছে তাৰ 17% ধাৰৰ পইচাৰে
বা 58,725 ধাৰৰ পইচাৰে আমি এখন বাজেট প্ৰস্তুত কৰিছোঁ। আৰু ষ্টেট শ্বেয়াৰৰ যিখিনি পইচাৰ কথা আমি কোৱা হৈছে, সেই ষ্টেট শ্বেয়াৰ যিখিনি ৰেভিনিউ কালেকশ্যনৰ কথা কৈছে, হোৱাট ইজ দ্য চ'ৰ্চ? আজিৰ এই মুহূৰ্তত চ'ৰ্চটো ক'ত? মই একমাত্ৰ দেখিছোঁ ষ্টেট গভৰ্ণমেণ্টে এটা পলিচি চ'ৰ্চৰ ক্ষেত্ৰত, সেইটো হ'ল হোম ডেলিভাৰী অফ ৱাইন, মদৰ ঘৰে ঘৰে বিতৰণটো একমাত্ৰ চ'ৰ্চ বুলি মোৰ চকুৰ দৃষ্টিত পৰিছে। যথেষ্ট হেভি তাত ৰেভিনিউ আছে, হাই পাৰ্চেণ্টেজ ৰেভিনিউ মদত আছে। এনে আমি গোটেই বছৰটো দেখা পাই থাকোঁ যে অবৈধ বিলাতী সুৰা ধৰা পৰিছে, পুলিচে এইটো ধৰি আছে, তাৰ ব্যৱস্থা লৈ আছে। আৰু আমি দেখিছোঁ বহু ঠাইত চুলাই মদ ধৰাৰ যিটো আমাৰ থলুৱা মানুহখিনিয়ে চুলাই মদ ঘৰত প্ৰডাকশ্যন কৰে, সেইটোকো বিভিন্ন সময়ত পুলিচে ভাঙি দিয়া হৈছে। ষ্টেট গভৰ্ণমেণ্টৰ ছেল্ফ কণ্ট্ৰাডিক্টৰী একটা ছিষ্টেম মই ইয়াত দেখা পাইছোঁ, যে এখাতেদি ষ্টেট গভৰ্ণমেণ্টে কৈছে এইবিলাক হ'ব নালাগে, ইট ইজ ইনজুৰিয়াছ টু হেল্থ, এইটো স্বাস্থ্যৰ কাৰণে বেয়া, স্বাস্থ্য ডিপাৰ্টমেণ্ট আছে, হোম ডিপাৰ্টমেণ্টৰ মানুহ লগাই সেইবিলাক ধ্বংস কৰি থকা হৈছে। অৰুণাচলৰ পৰা কিয় অবৈধ মদটো ইয়াত সোমাব? আজি বিহাৰ বা গুজৰাটত আমি কিন্তু তাত ড্ৰাই ষ্টেট বুলি ডিক্লেয়াৰ্ড আছে, তেখেতসকলে উইদাউট লিকাৰ চলি আছে। কিন্তু আমাৰ ষ্টেটত ঘৰে ঘৰে মদ দিয়াৰ ব্যৱস্থাটো কৰিছে। এইখিনি কিমানখিনি ছেল্ফ কণ্ট্ৰাডিক্ট অধ্যক্ষ মহোদয়, এই কথাটো কিন্তু আমি বাজেটত এটা আচৰিতজনক এটা আমি পিকচাৰ আমাৰ আগত পাইছোঁ। য়েছ, এই গভৰ্ণমেণ্টে খুব ভাল পদক্ষেপ লৈছে, আমি ৱেলকাম কৰিছোঁ, আমি কংগ্ৰেচুলেট কৰিছোঁ যে ড্ৰাগছৰ কাৰণে যিমানখিনি ইফেক্টিভ ব্যৱস্থা লৈছে, ড্ৰাগছক ধ্বংস কৰা, এৰেষ্ট কৰা, এনকাউণ্টাৰ কৰা, চব আমি সমৰ্থন কৰিছোঁ, আমাৰ কোনো আপত্তি নাই। কিন্তু প্ৰশ্নটো হৈছে drugs is injurious to health. We cannot collect revenue from the drugs. We can collect revenue from the liquor. আমি যদি লিকাৰৰ পৰা কৰিব পাৰোঁ, তো আমি তাত যিমান পাৰোঁ ঘৰে ঘৰে লাগিলে তাত কিমানখিনি এপ্ৰপ্ৰিয়েটলি হ'ব, কিমানখিনি ভালকৈ আমি তাত প্ৰপাৰলি, আজি ক্লাছ 9ৰ ষ্টুডেণ্ট, 10ৰ ষ্টুডেণ্ট মোবাইল দিয়া হ'ব, হাতে হাতে অনলাইনত অৰ্ডাৰ কৰিব, ঘৰত ডেলিভাৰী হ'ব, ৰাস্তাত ডেলিভাৰী হ'ব। ইমান দিনে এটা ৰেষ্টুৰেণ্টবিলাকক মানে লাইচেঞ্চ জব্দ কৰা হৈছিল, আপোনালোকে মদ বেচে, আজি কি হ'ব? আজি এইবিলাক পাৰিম নে? এই বাজেটৰ জৰিয়তে সেইবিলাক মানুহক এনকাৰেজ কৰা হৈ থকা নহ'বনে? এই কথাবিলাক কিন্তু অত্যন্ত স্পষ্টতা লক্ষ্য কৰিবৰ বিষয়ে আছে বুলি মই অনুভৱ কৰিছোঁ। আমি দেখিছোঁ এই বাজেটৰ ফলত মাইক্ৰ' ফাইনেন্সৰ যি 12,500 কোটি টকা মানে আমি দিব লগা আছোঁ, এইখিনি অলৰেডি 7,500 টকা দিয়া হ'ব। যিখিনি কথা কৈছে বেচিছটো কি, মই এটা ইনকুৱাৰী কথা ক'ব খুজিছোঁ যে আজি 7,500 crores আমাৰ পইচাৰ পৰা তেখেতসকলক ঘূৰাই দিয়া হ'ব, ভাল কথা। কিন্তু মই ব্যক্তিগতভাৱে ফিল কৰোঁ যে এই পইচাটো দি তেখেতসকলে অৰিজিনেলি মাইক্ৰ' ফাইনেন্সৰ জৰিয়তে কিবা কাম কৰিছেনে, নে বাইক কিনিছে, নে মোবাইল কিনিছে? এটা ইনকুৱাৰীৰ প্ৰয়োজন আছে। এটা জেনেৰেলাইজ কৰিব নালাগে, ঠিক আছে, আপোনালোকে মানে এইখিনিক সহায় কৰিব, এইখিনিক হেল্প কৰিব, ভাল কথা। কিন্তু মোৰ বোধেৰে এইখিনি এটা ইনকুৱাৰী হোৱা দৰকাৰ, প্ৰপাৰ ইনকুৱাৰী হোৱা দৰকাৰ যে সেইখিনি মাইক্ৰ' ফাইনেন্সৰ পইচাটো আজি এটা টেণ্ডেঞ্চি ক্ৰিয়েট হৈছে, ছ'চাইটিত এটা টেণ্ডেঞ্চি ক্ৰিয়েট হৈছে যে আজি ইমিডিয়েট মানে লোনটো এইটো মোৰ নিজৰ অধিকাৰ, নিজৰ প্ৰপাৰ্টি, নিজৰ বস্তু, এনেকুৱা এটা টেণ্ডেঞ্চি ক্ৰিয়েট ছ'চাইটি। এইটো যে ৰিটাৰ্ণ কৰিব লাগিব, ৰিপে' কৰিব লাগিব, এই বস্তুটোৰ কিন্তু এটা পৰিৱেশ আজিৰ দিনত অসমত নাই। সেইকাৰণে মই কিছু এটা প্ৰপাৰ ইনকুৱাৰী কৰি পইচাখিনি দিয়া হওক, এইটো এটা ইম্পৰ্টেণ্ট ইছ্যু বুলি মই ফিল কৰোঁ। আৰু এই গোটেই বাজেটটোৰ ফলত পাৰ কেপিটা ইনকাম চেণ্ট্ৰেল আৰু ষ্টেটৰ বেলেঞ্চটো চাব লাগে, চেণ্ট্ৰেল আৰু ষ্টেটৰ পাৰ কেপিটা বেলেঞ্চটো চাব লাগে। 1,34,226 টকা আজি চেণ্ট্ৰেলৰ মানে কেপিটেল ইনকাম ইণ্ডিয়াৰ, আৰু ষ্টেটে যদি আমি চাওঁ পাৰ কেপিটা ইনকাম 90,758, that means 43,468 ডিফাৰেঞ্চ।
স্থিৰ জনমূৰি আয়টো যদি আমি চাওঁ, স্থিৰ যদি পাৰ কেপিটা আমি চাওঁ, ইণ্ডিয়াত 94,954, ষ্টেটত 62,796, 32,158 বেলেঞ্চ। আমি কেনেকৈ ক'ব পাৰোঁ যে আমাৰ এই ষ্টেট দপদপাই আগবাঢ়ি গৈ আছে? আমাৰ কি ভিত্তি আছে? আজি যদি GDP আমি চাব যাওঁ, আজি এগ্ৰিকালচাৰৰ GDP 19 to 15% মাজত ডিক্ৰিজ হৈছে। এক মিনিট, আপোনালোকৰ দলৰ আৰু 5 মিনিট আছে, আপুনি শেষ কৰি দিব না বেলেগ এজনৰ আছে? মই দি আছোঁ, তেখেতকো দি আছোঁ। তেতিয়াহ'লে আপুনি কনক্লুড কৰক, আৰু 5 মিনিট আছে। হয়, দি আছোঁ। আমি দেখিছোঁ যে এগ্ৰি ক্ষেত্ৰত এইটো ষ্টেবল অৱস্থাত আছে। শস্যৰ ক্ষেত্ৰত 1.8% ডিক্ৰিজ হৈছে, বৃদ্ধি হৈছে। পশুধনৰ ক্ষেত্ৰত 0.69, বাণিজ্যিকৰ ক্ষেত্ৰত 2.45, আৰু এইবিলাক আছে। মই ডিটেইলছ নাজানো, যিহেতু সময় নাই। মই ক'ব বিচাৰিছোঁ যে এই বাজেটখন এটা প্ৰডাক্টিভ বাজেট নহয়। এটা প্ৰডাক্টিভ বাজেট এইটো এইকাৰণে নহয় যে এটা প্ৰডাক্টিভ বাজেট হ'বলৈ হ'লে সেই ছ'চাইটিত এছেট ইনক্ৰিজ হ'ব লাগিব। আমাৰ টোটেল বাজেটখন আপোনাৰ সন্মুখত লওক, কিমান টকা তাত এছেট ক্ৰিয়েট কৰিবৰ কাৰণে লোৱা হৈছে। হিতাধিকাৰী সৃষ্টিৰ কাৰণে যি কথাটো আহিছে, মই এটা কথা ইয়াত ক'ব বিচাৰিছোঁ যে হিতাধিকাৰীৰ জৰিয়তে আমি দেখিছোঁ যে হিতাধিকাৰীৰ সৃষ্টিৰ ক্ষেত্ৰত বা প্ৰডাক্টিভ বাজেট এখন কৰিবৰ কাৰণে যি এছেট সৃষ্টি হ'ব লাগে, সেই এছেট সৃষ্টি কৰাৰ যিমানখিনি আঁচনি আছে, মই বেয়া পোৱা নাই। মানুহবিলাকক হেল্প কৰিব বিচাৰিছোঁ, মই বেয়া পোৱা নাই, এইবিলাক এক্সিষ্টিং আছে। কিন্তু এছেট যদি নহয়, আজি আপুনি এটা এক্সাম্পল মই চেট কৰিব বিচাৰিছোঁ এইখিনিত, যে আজি আমাৰ থকাৰ কাৰণে ঘৰ দিব, খোৱাৰ কাৰণে চাউল দিব, তেল মছলা কিনিবৰ কাৰণে অৰুণোদয়ৰ পইচা দিব, আঁঠুৱা দিব, কম্বল দিব, টয়লেট দিব, পানী যোগান দিব, চব দিব, এভৰিথিং, চব কিছু দিয়াৰ ব্যৱস্থা কৰিছে। তেতিয়াহ'লে সেই মানুহজনে কাম কৰাৰ হাবিয়াস থাকিবনে? মই এক্সাম্পল চেক কৰিব খুজিছোঁ। মোৰ সমষ্টিত য'ত যথেষ্ট ধান হয়, সেই মানুহবিলাকক মই সুধিছোঁ, এইবাৰ ধান খেতি কিয় কৰা নাই? কিয় কৰিব? চাউল যদি ফ্ৰী পায়, চব যদি ফ্ৰী পায়, অৰুণোদয়ৰ পইচা যদি তেল মছলা কিনিব পায়, কাম কৰা কি প্ৰয়োজন? ধানৰ মোন 500 টকা মোন চলি আছে আমাৰ তাত। MSP আজি 1760 টকা আজি ৰেট দিয়া হৈছে। ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো ৰেট বান্ধি দিছে, মিনিমাম ছাপৰ্ট প্ৰাইচ, সেইটো কিনি থকা নাই। জুট কৰ্পৰেশ্যন 15% জুট অকল ধুবুৰী ডিষ্ট্ৰিক্টত হৈছিল আগতে, অসমৰ টোটেল জুটৰ। আজিকালি মানে জুট বাদ দিছে, কিহৰ কাৰণে? JCR MSP নাপায়। তো আমাৰ কথাবিলাক হ'ব লাগিছে যে যদি চব বস্তুবিলাক গভৰ্ণমেণ্টে এনেকৈ দিয়ে, তেতিয়াহ'লে কেনেকৈ, কি অৱস্থাত ইয়াত মানে এটা ছাষ্টেইনেবল বাজেট আমি চিন্তা কৰিব পাৰিম। আমি দেখিছোঁ যে ফিস্কেল পলিচি বা মনিটাৰী যিটো পলিচি, সেই পলিচিৰ মাজত ডাঙৰ ডিফাৰেঞ্চ আছে। আমি এইখিনিৰ জৰিয়তে ইনফ্লেশ্যনটো, মুদ্ৰাস্ফীতি বাঢ়িলে কি হ'ব পাৰে? মুদ্ৰাস্ফীতি আজি ইনফ্লেশ্যন যদি বাঢ়ে, আল্টিমেটলি এণ্ড অফ দ্য ডে গৈ বেকাৰ সমস্যাটো বাঢ়ে। আৰু যদি ডিফ্লেশ্যন হয়, মুদ্ৰাৰ কমি যায়, পাৰ্চেজ কেপাবিলিটি কমি যায়, তেতিয়া আকৌ মুদ্ৰাৰ অৱস্ফীতি হৈ থাকে। কাৰণ যিহেতু আৰু এজন ক'ব লগা আছে, সেইকাৰণে মাননীয় উপাধ্যক্ষ আৰু বেছি 3 মিনিট টাইম নবঢ়াই আপুনি 3 মিনিট কৈ দিব পাৰে, শেষ হৈ যাব। মোৰ পৰৱৰ্তী আৰু এজন পাৰ্টিৰ আছে, মই এইখিনি কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ৰূপেশ গোৱালা। সন্মানীয় উপাধ্যক্ষ মহোদয়, যোৱা 16 তাৰিখৰ দিনটো বিধানসভাৰ এই মজিয়াখনৰ বাবে আৰু অসমৰ বাবে এটা ঐতিহাসিক দিন আছিল। সেই দিনটোত অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিছিল, আৰু সেইখনৰ সাক্ষী হ'বলৈ পাই আমি সকলোৱে গৌৰৱান্বিত হৈছিলোঁ। মই আপোনাৰ যোগেদি বিত্তমন্ত্ৰী বাইদেউক ধন্যবাদ জনাইছোঁ। তেখেতে খুব সুন্দৰ বাজেট এখন দাখিল কৰিছিল আৰু খুব সুন্দৰভাৱে উপস্থাপন কৰিছিল, তাৰ বাবে মই তেখেতক ধন্যবাদ জনাইছোঁ। আমি সকলোৱে গম পাওঁ
যে আজি দেশত আৰু গোটেই সমগ্ৰ বিশ্বত এটা কঠিন পৰিস্থিতি আৰু এই পৰিস্থিতিৰ সময়ত আমি সকলোৱে জীয়াই থকাৰ সংগ্ৰাম কৰিছোঁ সকলো দিশতে এটা ডাঙৰ অনাটনৰ দিশে আমি গতি কৰিছোঁ তেনে এটা সময়ত বাইদেৱে যিটো বাজেট প্ৰস্তুত কৰিলে সঁচাকৈ আমি প্ৰশংসা কৰিব লাগিব এই বাজেটখনৰ যোগেদি বিগত দিনবিলাকত নিৰ্বাচনৰ সময়ত আমাৰ দলৰ তৰফৰ পৰা যিবিলাক প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল ৰাইজক সেই প্ৰতিশ্ৰুতিবিলাক আখৰে আখৰে পালন কৰিবলৈ যত্ন কৰা হৈছে তাৰ বাবে মই ধন্যবাদ জনাইছোঁ আমি যিটো সময়ত জীয়াই থকাৰ সংগ্ৰাম কৰিবলগীয়া হৈছিল বা হৈছে তেনে এটা সময়ত মাইক্ৰ' ফাইনেন্সৰ লোন লোৱা গাঁৱৰ মহিলাসকলক সকাহ দিবলৈ চেষ্টা কৰা হৈছে অৰুণোদয় আঁচনিৰ যোগেদি দুখীয়া ৰাইজৰ হাতত নগদ পইচা যোগান ধৰাৰ ব্যৱস্থা কৰা হৈছে যিটো কথা আমাৰ বিৰোধী দলৰ নেতাগৰাকীও কয় যে গৰীব কা হাত মে পইচাটো সেই কথাটোৱে আমাৰ দলেও কৰিবলৈ চেষ্টা কৰিছে আৰু অৰুণোদয় আঁচনিৰ যোগেদি যি পূৰ্বে 830 টকা আছিল সেইটো বৃদ্ধি কৰি পেলাই 1000 কৰা হৈছে আৰু হিতাধিকাৰীৰ সংখ্যা 6.36 লাখলৈ বৃদ্ধি কৰা হৈছে ঠিক তেনেকৈ প্ৰতিৰক্ষাৰ দিশটো আমাৰ সুৰক্ষাৰ দিশটো সুনিশ্চিত কৰাৰ বাবে নতুনকৈ 10টা বেটেলিয়ান গঠন কৰাৰ প্ৰস্তাৱ লোৱা হৈছে গতিকে এনে ধৰণৰ কথাবিলাকে নিশ্চয় ভৱিষ্যত দিনবিলাকত আমাৰ ৰাজ্যখনক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত সক্ষম হ'ব আমি বানপানীৰ কথা সদায় পাতো এইবাৰ বানপানীত আমাৰ শ্ৰদ্ধাৰ জলসম্পদ উন্নয়ন বিভাগৰ মন্ত্ৰী মহোদয়ে কৈছিল যে আমি আমাৰ মথাউৰিবিলাকক যদি সুৰক্ষিত কৰি ৰাখিব লগা হয় তেন্তে মথাউৰিত আমি পথ নিৰ্মাণ কৰিব লাগিব যাতে এন্দুৰে ৰাস্তাবিলাক মথাউৰিবিলাক নষ্ট কৰিব নোৱাৰে সেই দিশত আমি এই বাজেটখনত সুন্দৰ প্ৰতিচ্ছবি এটা দেখা পাবলৈ সক্ষম হৈছোঁ 1000 কিলোমিটাৰ পথ নিৰ্মাণৰ যোগেদি মথাউৰিবিলাকত ভৱিষ্যত দিনবিলাকত অসমক বানমুক্ত অসম গঢ়াৰ ক্ষেত্ৰত এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ লোৱা হৈছে মাননীয় উপাধ্যক্ষ মহোদয় মই ডুমডুমাৰ এখন বাগিচাৰ পৰা আহিছোঁ আৰু বৰ্তমান মই সেই বাগিচাখনৰে এটা লাইনত বসবাস কৰোঁ বাদলাবেটা চাহ বাগিচা এটা সময় আছিল আমি বাগিচাৰ যিসকল বাসিন্দা বাগিচাৰ যিসকল ৰাইজ আমি ভাবিছিলোঁ যে চৰকাৰ মানে আঁঠুৱা আৰু কম্বল নিৰ্বাচনৰ সময়ত আঁঠুৱা আৰু কম্বল চৰকাৰৰ দ্বাৰা পায় সেইটো আমি ভাবিছিলোঁ কিন্তু আজি সেই ৰূপ সলনি হৈছে সেই কথাবিলাক সলনি হৈছে এই আঁঠুৱা আৰু কম্বলৰ কালচাৰ কোনে আৰম্ভ কৰিছিল মই ক'ব খোজা নাই কিন্তু এটা সময়ত আমি বাগিচাৰ ৰাইজে ভাবিছিলোঁ যে চৰকাৰৰ পৰা অকল এই দুটা বস্তুৱে পায় কিন্তু আজি গোটেইখিনি কথা পৰিৱৰ্তন হৈছে আজি বাগিচাত পকা ৰাস্তা নিৰ্মাণ হৈছে আজি বাগিচাত 119খন হাই স্কুল নিৰ্মাণ হৈছে আৰু ভৱিষ্যত দিনবিলাকত এই বাজেটৰ যোগেদি শ্ৰমিকৰ ঘৰে ঘৰে পানী যোগানৰ কথা কোৱা হৈছে শ্ৰমিকৰ লাইনত ষ্ট্ৰীট লাইটৰ কথা কোৱা হৈছে শ্ৰমিকৰ ঘৰে ঘৰে পাইপৰ যোগেদি ৰন্ধন গেছ যোগান ধৰাৰ কথা কোৱা হৈছে গতিকে মই এই সকলোবিলাক পদক্ষেপৰ বাবে মই ধন্যবাদ জনাইছোঁ ঠিক তেনেকৈ প্ৰথমবাৰৰ বাবে চাহ জনগোষ্ঠীৰ লোকসকলৰ বাবে কলাক্ষেত্ৰ নিৰ্মাণৰ কথা কোৱা হৈছে এই কথাটোৱে অসমত বসবাস কৰা সকলো আদিবাসী চাহ জনগোষ্ঠীৰ মাজত আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে আৰু আমি গৌৰৱ বোধ কৰিছোঁ যে এই চৰকাৰখনে আদিবাসী চাহ জনগোষ্ঠীৰ লোকসকলৰ কাৰণে চিন্তা কৰিছে থেংক ইউ প্লিজ কনক্লুড মই আৰু এটা কথা লগত ক'ব খুজিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় চাহ শ্ৰমিকৰ মজুৰিৰ বিষয়টো খুব গুৰুত্বপূৰ্ণ বিষয় আছিল আৰু এই বিষয়টো লৈ পেলাই চৰকাৰ গঠন হোৱাৰ লগে লগে আমি এটা সুন্দৰ পদক্ষেপ দেখা পালোঁ আপোনালোকে সকলোৱে গম পায় যে নিৰ্বাচনৰ পূৰ্বে জানুৱাৰী মাহত চাহ শ্ৰমিকৰ মজুৰি অন্তৰ্বৰ্তীকালীনভাৱে 50 টকা বৃদ্ধি কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত মালিক পক্ষই এই বৃদ্ধিৰ বিৰুদ্ধে হাইকোৰ্টত গৈছিল আৰু হাইকোৰ্টত যোৱাৰ পিছত গোটেই বিষয়টো সাব জুডিচ হৈ আছিল কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে দায়িত্ব লোৱাৰ এমাহৰ ভিতৰত
বিষয়টো মীমাংসা কৰাৰ বাবে মালিক পক্ষ আৰু শ্ৰমিকৰ প্ৰতিনিধিসকলক মাতি নিজে উপস্থিত থাকি আউট অফ কোর্ট সেটেলমেন্ট করার কারণে এটা ব্যবস্থা গ্রহণ করিলে আর সেই ব্যবস্থার যোগেদি 38 টকা মজুরি চাহ শ্রমিকৰ বৃদ্ধি পালে আৰু বৃদ্ধি পোৱাৰ ফলত আজি অসম উপত্যকাৰ সকলোবিলাক বাগিচাত চাহ শ্ৰমিক ৰাইজে 205 টকা মজুৰি লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এই পদক্ষেপে এই কথাটোৱে সূচাইছে যে এইখন চৰকাৰ আদিবাসী চাহ জনগোষ্ঠীৰ ৰাইজৰ প্ৰতি কমিটেড আৰু আদিবাসী চাহ জনগোষ্ঠীৰ ৰাইজৰ সমস্যাসমূহক লৈ যে সিৰিয়াছ সেই কথাটো প্ৰমাণিত হৈছে। থেংক ইউ। ধন্যবাদ। আমাৰ UPL দলৰ ভূপেন বড়ো ডাঙৰীয়া, আপুনি 3 মিনিটমানত শেষ কৰিব, 3-4 মিনিট। আপোনাৰ AG ব্ৰহ্ম ডাঙৰীয়াও ক'ব তাত আপোনালোকৰ দলৰ হৈ, গতিকে আপুনি শ্বৰ্টলি। উপাধ্যক্ষ ডাঙৰীয়া, যোৱা 16/7/2021 ইংৰাজী তাৰিখে অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী মাননীয় অজন্তা নেওগ বাইদেৱে অসমৰ সকলো জনতাৰ বাবে যি বাজেটখন আনিলে তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ আৰু তেখেতৰ লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতকো ধন্যবাদ জনাইছোঁ। সঁচাকৈ আমি বাজেটখন যদি অধ্যয়ন কৰোঁ, এই বাজেটে আমাক বহুতো আশা কৰা মতে আমি আশা কৰা মতে পাবলৈ সক্ষম হৈছোঁ। তেখেতৰ যি অৱদান, এই অৱদানক আমি শলাগ ল'ব লাগিব যে এই বাজেটৰ দ্বাৰাই মোৰ যিটো অঞ্চল, সেই অঞ্চলত 1.2 কিলোমিটাৰ যি বহুত দিনীয়া আমাৰ মাজত আশা আছিলে, তাক পূৰণ কৰিবৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কুমাৰীকাটা আৰু জালাৰ মাজত যি পাগলদিয়া নৈ আছে তাত দলং এখন দিলে। তাৰ বাদেও আমাক BTR অঞ্চলত এখন নতুন জিলা ঘোষণা কৰিলে, তাৰ বাবে আমি নথৈ আনন্দিত। আমি আজি উপলব্ধি কৰা উচিত যে আমাৰ সকলোৰে সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যি বলিষ্ঠ নেতৃত্ব, যি সমৃদ্ধিশালী এখন অসম গঢ়িব বিচাৰিছে, তাত আমি সকলোৱে সহায় সহযোগ কৰাটো বাঞ্ছনীয়। আমি আজি ক'ব লাগিব যে এইখন চৰকাৰৰ দিনত আজি আমাৰ যি জলসম্পদ মন্ত্ৰী, এই জলসম্পদ মন্ত্ৰী ডাঙৰীয়াই যি 1000 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰাৰ প্ৰয়াস কৰিছে, এয়া ঐতিহাসিক বুলি ক'ব লাগিব। আৰু এইখন চৰকাৰৰ দিনতেই আজি 1000 যি নিবনুৱা ল'ৰা ছোৱালী আছে, তেখেতসকলৰ বাবে যি 1 লাখ চাকৰি দিবলৈ ওলাইছে, এয়া ঐতিহাসিক হিষ্টৰিক বুলি আমি ক'ব লাগিব। তাৰ বাদে আমি এটা কথা ক'ব লাগিব যে এইখন বাজেটতে আমাৰ বিত্তমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ানীয়ে NDFBৰ যি কথা লিখিছে, যোৱা 2020 চনৰ 27 জানুৱাৰীৰ দিনাখন NDFB ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ জৰিয়তে যি BTR চুক্তি হৈছিলে, এই BTR চুক্তি মৰ্মে NDFB যিখিনি কৰ্মী আছে তেখেতসকলক পুনৰ সংস্থাপনৰ কথা ইয়াত কোৱা হৈছে আৰু তেখেতসকলক সোনকালে সংস্থাপন দি কেনে সিহঁতক যাতে ঘৰ চলাৰ এটা সুবিধাটো কৰি দিয়ে, তাৰ বাবে মই চৰকাৰক আহ্বান জনাইছোঁ। তাৰ বাদেও 1 মিনিট, তাৰ বাদে আমাৰ যি সমষ্টি তাত বহুত কৰিবলগীয়া কাম আছে, কিন্তু যিখন বাজেট আছে এই বাজেটৰ জৰিয়তে আমাৰ যি কাৰ্যসূচীত আমাৰ সমষ্টিও সোমাব বুলি মই আশা ৰাখি মোৰ ক'বলগীয়া মই সামৰণি মাৰিছোঁ। ধন্যবাদ। সন্মানীয় বিধায়ক ৰামকৃষ্ণ ঘোষ। সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া, 5 মিনিটত কনক্লুড কৰিব পাৰি। উপাধ্যক্ষ ডাঙৰীয়া, যোৱা 16 তাৰিখত যিখন বাজেট উপস্থাপন হ'ল, তাৰ কাৰণে বিত্তমন্ত্ৰী ডাঙৰীয়ানীক মই অশেষ ধন্যবাদ জনাইছোঁ। বহুত সুন্দৰ বাজেট আছিলে। মই এটা কথা ক'ব খোজোঁ, মই কালিৰ পৰা ডিছকাশ্যনত ভাগ লৈ আছোঁ, শুনি আছোঁ। ইয়াতে বহুতো শব্দ আহিছে, ইকনমিক্সৰ বহুত শব্দ আহিছে, ইনফ্লেশ্যন, ডিফ্লেশ্যন, তেনেধৰণৰ বহুত শব্দ আহিছে।
কেতিয়াবা মোৰ এটা ফিলিং হ'ল যে ডিছকাশ্যন কোনফালে গৈ আছে। আমাৰ অসমৰ মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানে যিটো বাজেট উপস্থাপন কৰিছে তাত এইটো বিশ্ব ইকনমিক্সৰ যিবিলাক কাণ্ট্ৰি তেখেতসকলৰ যিটো ইকনমিক মডেল আছিলে যেনে জাৰ্মানী, আমি 100 বছৰ আগতো শুনা নাই এইটো কাণ্ট্ৰিৰ কথা, হংকং, তাৰপিছত ছুইজাৰলেণ্ড শুনা নাই। তেখেতসকলে যিটো মডেলত যিটো আৰ্হিত তেখেতসকলে উন্নয়ন কৰিছিলে সেই উন্নয়নৰ যিটো কম্পাৰেটিভ ডিছকাশ্যন যদি নহয় তেতিয়াহ'লে আমি এই বাজেটখন ধৰিব নোৱাৰিম। আজি কোনো এটা দেশৰ অৰ্থনৈতিক বিশ্লেষণ যেতিয়া আমি কৰোঁ তেতিয়া আমি যাব লাগিব তাৰ ইণ্ডাষ্ট্ৰি, তাৰ শিক্ষা, তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট গোটেইখিনি আমি ধৰিব লাগিব। আজি এইখিনি ধৰাৰ ক্ষেত্ৰত আমি কেনেধৰণৰ প্ৰতিফলন আমি দেখিলোঁ। আমি ইয়াৰ প্ৰতিফলন এইটোৱে দেখিলোঁ যে আজি জাৰ্মানৰ নিচিনা দেশত যাত ভকেশ্যনেল এডুকেশ্যনেল চেণ্টাৰ আছে মোৰ দেন 1 লাখ, আপোনাৰ চাইনাৰ নিচিনা দেশত ভকেশ্যনেল এডুকেশ্যনেল চেণ্টাৰ আছে মোৰ দেন 5 লাখ। কিন্তু কংগ্ৰেছে শাসন কৰা এই ভাৰতত তেখেতসকলে বহুত বছৰ ৰাজত্ব কৰিছে, তেখেতসকলে বহুত বছৰ শাসন কৰিছে, কিন্তু আপুনি শুনি আচৰিত হ'ব যে 12,000 ভকেশ্যনেল এডুকেশ্যন পাৰ কৰিব পৰা নাছিলে। ভকেশ্যনেল এডুকেশ্যন চেণ্টাৰৰ মাধ্যমেৰে আমি কি শিকিব পাৰোঁ? এইবিলাকৰ মাধ্যমেৰে আচল অৰ্থনীতিত আমি শিকিব পাৰোঁ, আচল সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক আগবঢ়াই লৈ যাব পাৰোঁ। সেইটো তেখেতসকলে নকৰিলে। কৃষি ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি আপোনাৰ স্কিল লেবাৰাৰ যিবিলাক আমি শব্দ শুনো এইবোৰ লেবাৰাৰবিলাক আমি এনেধৰণৰ ভকেশ্যনেল চেণ্টাৰৰ পৰা পাওঁ। আজি এই বাজেটত প্ৰাইমাৰী এডুকেশ্যনৰ কথা কোৱা হৈছে। আজি প্ৰাইমাৰী এডুকেশ্যনৰ কথাটো আমি প্ৰাইমাৰী এডুকেশ্যনৰ পৰা যাব লাগিব। আজি আমাৰ ভাৰতবৰ্ষৰ 88% পৰা 91%লৈকে ড্ৰপ আউট হয়। এই ড্ৰপ আউট ছেকশ্যনখিনি আনএমপ্লয়মেণ্টৰ প্ৰব্লেম ক্ৰিয়েট কৰে। তেখেতসকলৰ কাৰণে আমি কেনেধৰণৰ বাজেট প্ৰস্তুত কৰিব লাগিব? খালি হায়াৰ এডুকেশ্যনৰ কাৰণে আমি বাজেটখন প্ৰস্তুত কৰিলে নহ'ব। আজি এই বাজেটত আপোনালোকে দেখিছে যে প্ৰাইমাৰী এডুকেশ্যন চেণ্টাৰ আৰু আপোনাৰ অংগনবাড়ী চেণ্টাৰবিলাকৰ পৰা য'ৰ পৰা নেকি হেল্থৰ ওপৰত ধ্যান দিয়া হয় সৰু সৰু বাচ্চা ল'ৰা ছোৱালীবিলাকৰ কাৰণে। আমি জানো যে আমি ব্ৰেইন ডেভেলপমেণ্টটো 6 বছৰৰ ভিতৰত হয়। সেইকাৰণে স্বাস্থ্য কেন্দ্ৰবিলাকত বিশেষকৈ অংগনবাড়ী চেণ্টাৰবিলাকত সৰু সৰু বাচ্চাবিলাকৰ শিশুসকলৰ যাতে ব্ৰেইন ডেভেলপমেণ্ট তাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে সেইটো সঁচাকৈ আমি ধন্যবাদ দিব লাগিব এই বাজেটখনক, আমাৰ মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানে। অংগনবাড়ীৰ কথাটো আমি ভবা নাছিলোঁ। তাৰ জৰিয়তে শিশুসকলৰ যিটো ডেভেলপমেণ্ট হ'ব তাত বিজুলীৰ ব্যৱস্থা পৰা আৰম্ভ কৰি যিটো ব্যৱস্থা নাছিলে ৱাটাৰৰ ব্যৱস্থাৰ পৰা আৰম্ভ কৰি তাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰৰ ডেভেলপমেণ্ট এটা অংগনবাড়ী চেণ্টাৰ যিটো 25 লাখ টকাৰ প্ৰভিজন দিয়া হৈছে এই বাজেটত, এইটো সঁচাকৈ আমি সেই কথাটো মনত আহি যায় যিটো আপোনাৰ বেলেগ কাণ্ট্ৰি যিবিলাক কাণ্ট্ৰি যিটো আৰ্হিত ডেভেলপমেণ্টটো কৰিছে তেখেতসকলে। আজি প্ৰাইমাৰী এডুকেশ্যন চেণ্টাৰবিলাকত আপোনালোকে প্ৰাইমাৰী এডুকেশ্যন চেণ্টাৰবিলাকত দেখিব তাত বিজলী নাই, তাত কাৰেণ্ট নাই, তাৰ দিয়াৰ ব্যৱস্থা কৰিছে এই বাজেটত। সেইটো আমি চিন্তা কৰিব লাগিব। আৰু এটা কথা চিন্তা কৰিব লাগিব, আমি অধিককৈ অধিকৰ আমি যিটো ফৰেন এক্সচেঞ্জটো আমি টুৰিজিমৰ পৰা পাব পাৰোঁ। আজি আমি ইণ্ডোনেছিয়াৰ আৰ্হিত আপোনালোকে চিন্তা কৰিব, ইণ্ডোনেছিয়া এটা ইছলামিক কাণ্ট্ৰি। ইণ্ডোনেছিয়া ইছলামিক কাণ্ট্ৰি হোৱা সত্ত্বেও তেখেতসকলে কাৰেঞ্চিত গণেশৰ মূৰ্তি দিয়ে। তেখেতসকলে এয়াৰপৰ্টৰ নাম গৰুৰ এয়াৰপৰ্ট ৰাখে। হৰেজ আমাৰ যোৱাকালি যিটো ডিছকাশ্যন দেখিলোঁ, আমাৰ জ্যেষ্ঠ আমিনুল ইছলাম ডাঙৰীয়া তেখেতে যিটো টুৰিজিমৰ কাৰণে ভাৰতৰ অসমৰ ব্ৰহ্মপুত্ৰৰ কথা ক'লে, অসমৰ আপোনাৰ যিটো ফৰেষ্ট এৰিয়াৰ কথা ক'লে, তাৰ বৈচিত্ৰতা যিটো আছে আমাৰ নেচাৰেল চিনাৰীৰ যিটো বৈচিত্ৰতা আছে তাৰ কথাটো নক'লে। কিন্তু এইটো নক'লে এই অসমৰ যিটো জন্ম সেই মহাভাৰত কালৰ পৰা আৰম্ভ কৰি যিবিলাক বৈশিষ্ট্য আমাৰ এই অসমত আছে তাৰ কথাটো নক'লে। এই মহাভাৰতৰ কালৰ পৰা যিটো আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টৰ মধ্যে যিবিলাক বস্তু আমি উলিয়াইছোঁ, ডিছকভাৰিজবিলাক উলিয়াইছোঁ তাৰ কথাটো নক'লে। যদি সেইবোৰ বস্তু আমি টুৰিজিমৰ কাৰণে যদি আমি উপস্থাপন নকৰোঁ তেতিয়াহ'লে আমাৰ ইয়াত টুৰিজিমটো কেনেকৈ বাঢ়িব? খালি অসমখনৰ জন্ম কি 1947 পিছত হ'ল নেকি? তেখেতসকলে কি ক'ব খোজে?
সেইকাৰণে আমাৰ এই বাজেটত যিটো দিয়া হৈছে খিলঞ্জীয়া উপাধ্যক্ষ মহোদয় তাৰমানে সময় যিহেতু বহুত কম, বহুত কথা ক'বলগীয়া আৰু বহুত আছিল আমাৰো, সেইখিনি আমিও বিচাৰো যে ঐতিহাসিক খবৰ আছে। মোক ক'ব দিয়ক, আপুনি মাজতে নক'ব। আপোনালোকৰ দলৰ 3 মিনিট আছে, তেখেতক কৈ দিব দিয়ক। মোক ক'ব দিয়ক, আপুনি টুৰিজমৰ ক্ষেত্ৰত আপুনি মোক ক'ব দিয়ক। অসমত শুনক আপুনি, মই এই সন্দৰ্ভত এটা কথা কৈছো, যিহেতু আমাৰ সন্মুখত উদাহৰণ আছে। আজি ইণ্ডোনেছিয়াৰ যিটো ইছলাম, কি অসমৰ ইছলামৰ বেলেগ নেকি? তেখেতসকলে যদি পৌৰাণিক কৃষ্টি কলাবিলাক একচেপ্ট কৰিব পাৰে, তেতিয়াহ'লে আমি অসমৰ ইছলামিষ্টসকলে কিয় একচেপ্ট কৰিব নোৱাৰো? সেইখিনি কথা ইয়াত আমিতো বিৰোধ কৰিছো নেকি? আপুনি বিৰোধ কৰা নাই, কিন্তু আপুনি উচ্চাৰণ কৰিলে মই এইখিনি কথাই কৈছো। এইটো প্ৰত্যাহাৰ কৰিব বিৰোধ কৰা নাই, কিন্তু আপুনি ধৰ্মৰ কথাবিলাক সাংগুৰি ধৰ্মৰ কথা আপুনিও কৈছে, তেখেতক কৈছে। আমাৰ কথা হ'ল ইয়াত পৰ্যটনৰ কিমান সম্ভাৱনীয়তা আছে, পৌৰাণিক হওক। আপুনি সদায় কৈ থাকে। মোৰ কথাটো হ'ল যে টুৰিজমৰ পৰা আমি এনেধৰণৰ যদি উদাহৰণবিলাক বিশ্ব ইতিহাসৰ পৰা, ইকনমিক মডেলৰ পৰা লওঁ, তেতিয়াহ'লে মই ভাবোঁ যে অসমখন আগবাঢ়ি যাব। ইয়াত কোনো ধৰণৰ ডিবেটৰ কথা নাই, কোনো ধৰণৰ আমি এই যে আমাৰ যে খিলঞ্জীয়া জনগোষ্ঠীৰ কাৰণে যিটো কৰিছে আমাৰ এইটো বিভাগ, তাৰ সংস্কৃতিৰ ওপৰত যিটো কোৱা হৈছে, তাৰ জৰিয়তে এটা দেশৰ ইকনমিক মডেলবিলাক পঢ়িলে দেখা যায় যে ইণ্টিগ্ৰিটিটো নেচেচাৰী, সংস্কৃতিটো দৰকাৰী, যাৰ জৰিয়তে আমি শিকিব পাৰোঁ আৰু যাৰ জৰিয়তে এটা দেশৰ ইকনমিক মডেলটো আগবাঢ়ি যায়। সেই গোটেইখিনি কথা এই বাজেটত আছে। থেংক ইউ। মই সেইখিনি কথা ক'ব খুজিছিলোঁ মাননীয় সদনক, সন্মানীয় সদনক, আৰু সেইকাৰণে মই আমাৰ বিত্ত মন্ত্ৰী ডাঙৰীয়ানীক অশেষ ধন্যবাদ দিছোঁ। ধন্যবাদ, নমস্কাৰ। থেংক ইউ। BPF দলৰ আমাৰ দুৰ্গা দাস বড়ো ডাঙৰীয়াই 9 মিনিট যোৱাকালি ক'লে, আপোনালোকৰ 12 মিনিট এলটেড, 3 মিনিট আছে। খুব ব্ৰিফলি আমাৰ চৰণ বড়ো ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, বক্তব্য ৰাখক। উপাধ্যক্ষ ডাঙৰীয়া, যোৱা 16 তাৰিখত আমাৰ বিত্তমন্ত্ৰী সন্মানী বাইদেৱে যিখিনি বাজেট দাখিল কৰিছিল, এইখিনি চাই ইয়াত দেখা পালোঁ এইবাৰৰ বাজেটখনত যথেষ্ট জনকল্যাণ আঁচনি অন্তৰ্ভুক্ত হৈছে। যোৱাবাৰ চৰকাৰৰ যিখিনি ভাল ভাল আঁচনি আছিল, এইবিলাক কণ্টিনিউ কৰিছে, আৰু তাৰ বাদেও এইবাৰ কিছুমান নতুন নতুন আঁচনি ইয়াত অন্তৰ্ভুক্ত কৰিছে। আৰু ইয়াত মই স্পেচিয়েলি ধন্যবাদ যাচিব বিচাৰিছোঁ। অসম মালা আঁচনিটো যোৱাবাৰৰে আছিলে, এইবাৰো এইটো ৰাখিছে, আৰু এই আঁচনিৰ যোগেদি মই এটা ৰাস্তা পাবলৈ সক্ষম হৈছোঁ। ৰৌতা টু নিচামাৰী 50 কিলোমিটাৰ ৰাস্তা, প্ৰায় ইয়াত 25 কিলোমিটাৰ মোৰ সমষ্টিত সোমাই, আৰু অত্যন্ত ডাঙৰ ডাঙৰ দলং এই আঁচনিৰ অন্তৰ্ভুক্ত হৈছে। ধনশী নদীৰ ওপৰত দলং, পাঁচনৈ নদীৰ ওপৰত দলং, পাগলাদিয়া দলং। তো এইখিনি মোৰ যথেষ্ট সমস্যা সমাধান হ'ব। এইবাবে মই আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া লগতে বিত্তমন্ত্ৰী বাইদেউক মই ধন্যবাদ যাচিছোঁ। সময় যিহেতু বহুত কম, তাৰ কাৰণে মাত্ৰ কেইটামান আঁচনিৰ সম্পৰ্কে মই দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ আৰু কিছুমান মোৰ এডভাইচ বা পৰামৰ্শ দিব বিচাৰিছোঁ। এইবাৰ দেখিছোঁ অন্ন যোজনা, এইটো যোৱাবাৰো আছিলে। অন্ন যোজনাৰ যোগেদি যি আমাৰ ফ্ৰী ৰাইচ দিয়া, মানে ফ্ৰী চাউল দিয়া, NFSA কাৰ্ড থকা ব্যক্তিসকলক দিয়া হয়। কিন্তু ইয়াত মই যিহেতু এইবাৰ অন্য ৰূপত এই আঁচনিটো অনা হৈছে, কিন্তু মই এতিয়াও দেখা পাইছোঁ ইয়াত মানে কিছু শ্ৰেণীৰ ব্যক্তি এইবাৰো বঞ্চিত হ'ব। কিয়নো NFSA কাৰ্ডটো এতিয়াও বোধহয় এইটো গোটেই অসমত নিশ্চয় হ'ব পাৰে। মোৰ সমষ্টিৰ কথাকে মই ক'ম। মোৰ সমষ্টিত 7খন চাহ বাগিচা, ইয়াত মই দেখিছোঁ এই 7খন চাহ বাগিচাত যিমানখিনি হাউচ হোল্ড আছে, ইয়াৰ 60% হাউচ হোল্ডৰে এতিয়াও NFSA কাৰ্ডটো নাই, NFSA কাৰ্ডটো নাই। তো তাৰ কাৰণে এইবাৰ এই আঁচনিটো লৈছে যদিও এইসকলে এইবাৰো ডিপ্ৰাইভ হ'ব।
আৰু গোটেই অসমটো যদি চাবলৈ যাওঁ এইবাৰ মই দেখিছোঁ 6.46 লাখ টি ট্ৰাইবছ ফেমিলি এইসকলক এই অন্ন যোজনাৰ যোগেদি আমি উপকৃত কৰা বুলি ইয়াত তথ্য দিছে কিন্তু আমি সকলোৱে জানো অসমত আমি গম পাইছোঁ যে কমেও 60 পৰা 70 লাখ আদিবাসী পপুলেশ্যন আছে থ্ৰী ট্ৰাইবছ পপুলেশ্যন আছে যদি ফেমিলি হিচাপে যদি চাব যাওঁ নিশ্চয় ইয়াত 15 লাখ মান আমাৰ আদিবাসী ফেমিলি থাকিব কিন্তু ইয়াত দেখাইছে অনলি 6.46 লাখ মানে থ্ৰী ট্ৰাইবছ ফেমিলিক আমি অন্নৰ আঁচনিৰ যোগেদি অন্তৰ্ভুক্ত কৰা হৈছে তো আমি দেখা পাওঁ আদিবাসীত বা আমাৰ চাহ বাগিচা অঞ্চলবিলাকত সকলো ৰাইজে দুখীয়া ইয়াত কোনো ধনী ব্যক্তি নাই প্ৰায় 99% ইয়াত মানে NFSA কাৰ্ড পোৱাৰ কাৰণে যোগ্য কিন্তু এই আঁচনিৰ যোগেদি যদি ইহঁতৰ কাৰণে অকণমান যদি আমি চিন্তা নকৰোঁ অকণমান যদি চিন্তা নকৰোঁ তেওঁলোকে আগৰ যেনেকৈ ডিপ্ৰাইভ হৈছিল এইবাৰো ডিপ্ৰাইভ হ'ব তাৰ কাৰণে মই বাইদেউক এইটোৱে অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ NFSA কাৰ্ড দিয়াৰ এটাই উপায় এই সদনত আমি শুনি থাকোঁ কোনবা অনুপযুক্ত মানুহৰ পৰা কাৰ্ডটো কৰ্তন কৰি পেলাই কাক বা দিয়া এই কথাটো আমি 6-7 বছৰ ধৰি শুনি আছোঁ কিন্তু তেওঁলোক সদায় ডিপ্ৰাইভ হৈ আছে আমি একো কাৰ্ড দিব পৰা নাই তাৰ কাৰণে কিবাকে টেম্পৰাৰী হ'লেও অসম চৰকাৰৰ পৰা তেওঁলোকক কিবা কাৰ্ড দি হ'লেও যদি এইখিনি পোৱাৰ ব্যৱস্থা কৰে প্লিজ ইয়াৰ কাৰণে মই অনুৰোধ কৰিছোঁ অকণমান ছাৰ প্লিজ অলপ হয় আপোনাৰ অলপটো দিলোঁ আৰু এটা বিষয় মই ক'ব বিচাৰিছিলোঁ আৰু নাই আৰু ইয়াত যিহেতু সময় নাই এটা কথাটো মই ক'ব বিচাৰিছোঁ এইটো হ'ল এইবাৰ যি সৈনিক স্কুলৰ কথা ইয়াত ওলাইছে খুব ভাল হৈছে এইটো সৈনিক স্কুল যেহেতু গোৱালপাৰাত সৈনিক স্কুল আছে এইটোকো উন্নতিকৰণ কৰিবৰ কাৰণে ৰাজ্য চৰকাৰৰ পৰা এইবাৰ পদক্ষেপ ল'ব বিচাৰিছে নতুন সৈনিক স্কুলো কৰিব বিচাৰিছে তো ইয়াৰ কাৰণে মই যথেষ্ট ধন্যবাদ যাচিছোঁ থেংক ইউ যোৱাবাৰ চৰকাৰত যোৱাবাৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ এই সময়তে আমি এটা প্ৰক্ৰিয়া চলাই আছিল আৰু এইমতে আমাৰ ইন প্ৰিন্সিপাল ডিফেন্স মিনিষ্ট্ৰীৰ পৰা আমি এখন BTC অঞ্চলত এখন সৈনিক স্কুল স্থাপন কৰিবৰ কাৰণে আমি প্ৰক্ৰিয়া চলাইছিল আৰু অসম চৰকাৰৰ লগত MOU কৰিবৰ কাৰণে ইতিমধ্যে মিনিষ্ট্ৰী অফ ডিফেন্সে চিঠি পঠাইছিল কিন্তু এই MOU নোহোৱাৰ কাৰণে যোৱাবাৰ আমি সৈনিক স্কুলটো পাবৰ কাৰণে সক্ষম নহ'ল তাৰ কাৰণে মই ভোটৰ সংখ্যাত অনুৰোধ জনাইছোঁ এইবাৰ যদি সৈনিক স্কুল লয় আমাৰ BTC অঞ্চলত যাতে এখন সৈনিক স্কুল স্থাপন কৰে তাৰ বাজেটত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ থেংক ইউ বিদ্যাশ্ৰী ইংলেং ধন্যবাদ অধ্যক্ষ বা উপাধ্যক্ষ ডাঙৰীয়া উপাধ্যক্ষ ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বাজেট 2021-22 চনত মাননীয় বিত্তমন্ত্ৰী অজন্তা নিয়োগ ডাঙৰীয়ানীয়ে যিধৰণে বাজেট দাখিল কৰিছে সদৌ প্ৰহৰী যিধৰণে ঘোষণা কৰা হৈছে অতি ধন্যবাদ পাত্ৰ ইয়াৰ জৰিয়তে বুজা গৈছে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সবল নেতৃত্ব আৰু বিত্তমন্ত্ৰী বিচক্ষণতাই ফুটি ওলাইছে মই পাহাৰীয়া মানুহ পাহাৰ আৰু ভৈয়াম মিলিজুলি জীয়াই থাকিব বিচাৰোঁ গতিকে মই আমাৰ পাহাৰৰ কিছুমান অনুভূতি আৰু বাজেটৰ যিটো দাঙি ধৰিছে সেইবিলাক মই উনুকিয়াবলৈ বিচাৰিছোঁ অধ্যক্ষ মহোদয় মই এই বাজেট উনুকিয়াৰ আগে আগে মই এটা সুভাষিত গাব বিচাৰিছোঁ সেৱা বৰ্ধিত প্ৰীতি সেৱায় কৰ্মণং ক্ষণ সেৱায় চিত্ত সংশোধিত সেৱা ধৰ্ম নং সুখম ইয়াৰ ভাৱাৰ্থটো হৈছে সেৱাৰ দ্বাৰা আত্মীয়তা বাঢ়ে সেৱাৰ দ্বাৰাই কৰ্মবৰ্ণনৰ পৰা মুক্ত পায় সেৱাৰ দ্বাৰা চিত্ত পবিত্ৰ হয় সেৱাৰ দ্বাৰা সকলো সুখ প্ৰাপ্তি হয় গতিকে আমাৰ বাইদেৱে যিধৰণে বাজেটত দাঙি ধৰিছে অসমৰ সকলো ৰাইজক সেৱা কৰিবৰ বাবে এই বাজেটত প্ৰস্তুত কৰা হৈছে প্ৰথমতে মই দাঙি ধৰোঁ উদাহৰণটো আমাৰ কাৰ্বি আংলং ভাৰত স্বাধীন হোৱাৰ পৰা
ডিষ্ট্ৰিক্ট 1952 পৰা গভৰ্ণমেণ্ট কলেজ ডিফুৰ বাহিৰে বৰধে কলেজ ইউনিভাৰ্চিটিটো পোৱাটো দূৰৰ কথা কিন্তু বাইদেউ এনেকুৱা ভাবিছে মুখ্যমন্ত্ৰী এনেকুৱা ভাবিছে এই পাহাৰত এই বিজেপি চৰকাৰৰ সময়ত ইউনিভাৰ্চিটি আমি ডিক্লেয়াৰ নকৰিলে নহ'বই আৰু এই ডিক্লেয়াৰ কৰাৰ কাৰণে প্ৰস্তাৱ লোৱাৰ কাৰণে অশেষ ধন্যবাদ আৰু পাহাৰৰ মানুহবিলাকে তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছে অধ্যক্ষ মহোদয় ডিফু কলেজতো ইউনিভাৰ্চিটি যিটো হৈ গৈছে এইটো ৱেষ্ট কাৰ্বি আংলং হামলেনত তাত 5,000 বিঘা মাটি সংৰক্ষণ কৰা হৈছে আৰু ডিফু কলেজত চৰকাৰী কলেজ কটন কলেজ যেনেকৈ বিশ্ববিদ্যালয় ঘোষণা কৰা হৈছে আশা কৰিছোঁ কাৰ্বি আংলঙত আৰু মই তাৰ বিধায়ক হিচাপেও বিশ্ববিদ্যালয়ত নিশ্চয় ঘোষণা কৰিব বুলি আশা ৰাখিছোঁ অনুৰোধ জনাইছোঁ লাগে অধ্যক্ষ মহোদয় অকল এডুকেশ্যনৰে নহয় বৰ্তমান চৰকাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাবিব পাৰিছে যে পাহাৰত যাতায়াতৰ পথ সুচল হোৱা নাই গতিকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিন্তা কৰিছে যে আমি চেষ্টা কৰি দিব লাগিব পাহাৰতো ৰাস্তা পথ ভাল হ'ব লাগিব আৰু সেই হিচাপে দবকাৰ পৰা ডিমাপুৰ 4 লাইনযুক্ত ৰাস্তা অকল আমাৰ ইয়াৰ প্লেনছতে হৈ দিয়ে আমাৰ পাহাৰৰ ভিতৰত 4 লাইনযুক্ত দবকাৰ পৰা ডিমাপুৰলৈ কাম কৰি আছে তাত আমি ধন্যবাদ দিব নালাগিব নেকি আপোনালোকে দিয়ক নিদিয়ক মই হ'লে দিম অধ্যক্ষ মহোদয় অকল আমাৰ কাৰ্বি আংলং বুলি নহয় হামলেনৰ পৰা আমাৰ চেণ্টাৰ বজাৰলৈকে ভায়া ক'ৰ পৰা খুজাই আমাৰ আজমলৰ সিহঁতৰ সমষ্টি নীলবাগান সেইটো দিও মানে অসম মালা ৰাস্তা হৈ আছে লংকা পৰা জিৰিকিণ্ডেং ভায়া খেদনি লংকা কি আমাৰ কাৰ্বি আংলং নহয় গতিকে এনেকুৱা আমাৰ এই চৰকাৰ জাতিভেদ বাদ দি সকলো জনগোষ্ঠী সকলো ৰাইজক যাতায়াতৰ সুবিধাৰ বাবে এইবিলাক আঁচনি লোৱা হৈছে গতিকে ধন্যবাদ নিদি উপায় নাই আনকি বৈঠালাংশ হামলেন আপুনি নাজানে বৈঠালাংশ বুলিহে জানে এইটো আমাৰ কি কয় হামলেন তাকেতো সেইটো ভাল পাইছেতো ৰাস্তা লোৱাৰ কাৰণে ধন্যবাদ দিয়ক অধ্যক্ষ মহোদয় আনকি আমাৰ ইয়াত যিজন বৰসিং দে হোমগাৰ্ড এৱাৰ্ড দিছে ডিজিপিক পঠাই দিলে হৈ যায় এছপিক ডিচিক পঠাই দিলে হৈ যায় কিন্তু বৰ্তমান মুখ্যমন্ত্ৰী এনেকুৱা চিন্তা কৰিছে ট্ৰাইবেলৰ ভিতৰত কাৰ্বি মানুহে হোমগাৰ্ড কৰি টকা নিউচি কৰি 12 কোটি ড্ৰাগছ জব্দ কৰি পুৰস্কাৰ পায় সেই পুৰস্কাৰটো তাত ডিষ্ট্ৰিক্টতে দিব পাৰিলে কিন্তু আমাৰ ইমান সন্মান দিছে মুখ্যমন্ত্ৰী ডাঙৰে নিজৰ অফিচৰ আগত ডাঙৰ পেণ্ডেল হৈ যায় পেলাই আমাকো মাতিছে উপাধ্যক্ষ আমাৰ ডাঙৰীয়া উপস্থিত আছে আমাৰ কাউন্সিলৰ CMO উপস্থিত আছে আমি দেখি আচৰিত পাইছোঁ আৰে স্বয়ং মুখ্যমন্ত্ৰীয়ে এৱাৰ্ড দিছে এপইণ্টমেণ্ট লেটাৰ দিছে কোনোদিন কোনো কালে পোৱা নাই তেনেকুৱা সন্মান কাৰ্বি মানুহ নাই তাত আমি কি ধন্যবাদ দিব নালাগিব দিবই লাগিব নিদিলে পাপহে লাগিব যোৱাকালি আমাৰ নয়ন কলিতা আপোনালোকৰ পাপ লাগিব বুলি কৈ দিলে আমি সেইবিলাক নকওঁ অধ্যক্ষ মহোদয় তাৰোপৰি আমাৰ কাৰ্বি আংলঙত দিনে ৰাতিয়ে জৰ্জৰিত সমস্যা কি সমস্যা সশস্ত্ৰ সংগঠনে ৰাতিও আমাক ধমকাই দিয়ে ফোন কলো কৰে দাবীও কৰে বহুত কষ্ট
আমি এইবিলাক সমস্যাবোৰ আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগত আমি অৱগত কৰিছোঁ আৰু তেখেত বুজি পোৱাৰ লগে লগে আৰু তেখেতেও এপিল কৰিছিলে যে আলফাই হওক বা সকলো সশস্ত্ৰ সংগঠনে হওক যদি আলোচনা মেজলৈ আহে আমি ৱেলকাম কৰিছোঁ আদৰণি জনাইছোঁ যাৰ ফলত নেকি কাৰ্বি আংলঙৰ বৰ্তমান সশস্ত্ৰ সংগঠন KNLF পি দিল্লীৰ নেতৃত্বত KPLT KLF কুকি লিবাৰেশ্যন ফ্ৰণ্ট UPLA আৰু PGCK সংবিজিত একটি কথা যি সংবিজিত নেকি ভাৰত চৰকাৰেও অসম চৰকাৰেও তেওঁক যদি ধৰিব পাৰে ইনফৰমেশ্যন দিব পাৰে 10 লাখ টকা দিয়া হ'ব বুলি সেইজন মানুহে আজি মুখ্যমন্ত্ৰীৰ এপিলত এটা মূল সুঁতিলৈ ঘূৰি আহিছে সশস্ত্ৰ সংগঠন এৰি অস্ত্ৰ ত্যাগ কৰি তেওঁ অসমৰ মূল সুঁতিলৈ আহিব অসমীয়া হ'বলৈ বিচাৰিছে অসমীয়া কথা ক'বলৈ ওলাইছে অসমীয়া ভাষালৈ গতিকে তেওঁৰ মাত্ৰ ৰিকুৱেষ্ট কৰিছে আমি সব ত্যাগ কৰিম অসমীয়া হৈ যাম অসমখন হৈ যাম মাত্ৰ আৰ্টিকল 244 এইটো কাৰ্যকৰী কৰিব লাগে বুলি তেওঁৰ যিটো অনুৰোধ সেই অনুৰোধটো মোৰ ফালৰ পৰা চৰকাৰে যেন বিবেচনা কৰে তাকো মই অনুৰোধ জনাওঁ থেংক ইউ ইমানেই নেকি প্লিজ ধন্যবাদ এতিয়া আপুনি ডিফু মেডিকেল কলেজটো পাহৰিলে সায়েন্স কলেজ ল কলেজ মডেল কলেজ এইবিলাকো কাৰ্বি আংলঙে পাইছে এতিয়া নেক্সট স্পিকাৰ আমাৰ গুণাকণ বৰুৱা ডাঙৰীয়া অসম গণ পৰিষদৰ পৰা হ'ব ভাল কৈছে আপুনি বহক প্লিজ বহক ভাল কথা বোকাজান সমষ্টিৰ ৰাস্তা ঘাটৰ কথাটো কৈ দিলে ডেপুটি স্পিকাৰ ভাল হৈছে বোকাজান সমষ্টিৰ উপাধ্যক্ষ মহোদয় অসম বিধানসভাত নিজৰ বক্তব্য ক'বলৈ প্ৰথম সুযোগ পাইছোঁ আৰু এই সুযোগ দিয়াৰ বাবে মই আপোনাক ধন্যবাদ জনাইছোঁ উপাধ্যক্ষ মহোদয় যোৱা 16 তাৰিখে অসম বিধানসভাত অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী অজন্তা নেওগ বাইদেৱে যিখন বাজেট দাখিল কৰিলে নিঃসন্দেহে সেই বাজেটখন এখন জনকল্যাণমুখী আৰু এখন ভৱিষ্যতমুখী বাজেট সাম্প্ৰতিক কোভিড অতি মহামাৰীৰ সময়ত আমি সকলোৱে শংকাত আছিলোঁ যে এইবাৰ বাজেটে যিহেতু আমাৰ ৰাজ্যখনৰ অৰ্থনৈতিক অৱস্থাটো বেয়া হৈছে গতিকে এই বাজেটে জনসাধাৰণৰ ওপৰত অধিক কৰৰ বোজা জাপি দিব কিন্তু সকলো চিন্তা অমূলক কৰি মাননীয় বিত্তমন্ত্ৰীয়ে এখন কৰমুক্ত বাজেট এখন জনকল্যাণমুখী বাজেট এখন আশাৰ বাজেট সদনত দাখিল কৰাৰ বাবে মই আপোনাৰ জৰিয়তে বিত্তমন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় এখন ৰাজ্যৰ সঠিক বিকাশৰ বাবে এই বাজেটখন যিদৰে প্ৰস্তুত কৰা হৈছে তাৰ বাবে মই নথৈ সুখী হৈছোঁ এই বাজেটত আন্তঃগাঁথনি নিৰ্মাণ মানৱ সম্পদৰ উন্নয়ন আৰু অপৰাধ নিৰ্মূলকৰণৰ দৰে কথা কোৱা হৈছে আন্তঃগাঁথনি নিৰ্মাণৰ জৰিয়তে ৰাজ্যৰ কৃষি ৰাজ্যৰ পশুপালন মীন বিভাগে ধৰি বিভিন্ন বিভাগত বিনিয়োগৰ কথা কোৱা হৈছে যাৰ জৰিয়তে নিবনুৱাসকলে তাত সংস্থাপনৰ পথ লাভ হ'ব আত্মসংস্থাপনৰ পথ ৰচনা হ'ব উপাৰ্জন হ'ব চাহিদা বাঢ়িব আৰু ৰাজ্যৰ দ্ৰুত অৰ্থনৈতিক বিকাশ হ'ব মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত চৰকাৰে এই বাজেটত মেডিকেল শিক্ষা কাৰিকৰী শিক্ষা বা জেনেৰেল এডুকেশ্যনৰ উন্নয়নৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে গতিকে এই কথাই বা এই কামে আহি থকা দিনত মানৱ সম্পদৰ বিকাশৰ ক্ষেত্ৰত আমাক বহুত বৰণি যোগাব আৰু অন্যহাতে অপৰাধ নিৰ্মূলকৰণৰ ক্ষেত্ৰত যোৱা দিনকেইটাত আমাৰ চৰকাৰখনে ড্ৰাগছ বা
গৰু চোৰাং বেপাৰৰ ক্ষেত্ৰত যিদৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে, আহি থকা দিনত পুলিচ প্ৰশাসনৰ হাতত যথেষ্ট ক্ষমতা অৰ্পণ কৰাৰ কাৰণে অপৰাধ নিৰ্মূলকৰণৰ কাৰণে এটা সঠিক অভিযান আৰম্ভ হৈছে। মাননীয় অধ্যক্ষ মহোদয়, আজিৰ পৰা 50 বছৰ আগতে দক্ষিণ কোৰিয়া আমাৰ দেশতকৈ যথেষ্ট পিছপৰা এখন দেশ আছিল। কিন্তু এই দেশখনে আজি আমাৰ বেজৰত মই যিকেইটা কথা কৈছোঁ যে আন্তঃগাঁথনি নিৰ্মাণ, মানৱ সম্পদৰ বিকাশ আৰু অপৰাধ নিৰ্মূলকৰণৰ দৰে সঠিক কাৰ্যসূচী গ্ৰহণ কৰাৰ পিছত আজিৰ সেই দেশখন আমাৰ দেশতকৈ যথেষ্ট আগবঢ়া হ'ল। গতিকে আমাৰ ৰাজ্যখনতো অসমৰ দক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এই পৰিকল্পনাৰে বাজেট প্ৰস্তুত কৰি মাননীয় বিত্তমন্ত্ৰীগৰাকীয়ে যিদৰে আগবঢ়াৰ পথ নিৰ্দেশনা দিছে, আহি থকা দিনত অসমখনক ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত নিশ্চিতভাৱে উপস্থিত কৰাব। মাননীয় অধ্যক্ষ মহোদয়, মই আগতে কৈছোঁ যে আমি সকলোৱে ভাবিছিলোঁ যে এখন কৰযুক্ত বাজেট হ'ব, কিন্তু তাৰ বিপৰীতে এই বাজেটখনত ৰাজ্যৰ শিশুৰ পৰা বৃদ্ধলৈকে, দিব্যাংগৰ পৰা খেলুৱৈলৈকে সকলো স্তৰত আগুৱাই নিবৰ কাৰণে ব্যাপক পৰিকল্পনা হাতত লৈছে, ব্যাপক আঁচনি গ্ৰহণ কৰিছে। পূৰ্বতে যোৱা 5টা বৰ্ষত অৰুণোদয় আঁচনিৰ জৰিয়তে 20,21,500 গৰাকী হিতাধিকাৰীক বা মহিলা সবলীকৰণৰ জৰিয়তে মাহে 830 টকাকৈ সাহায্য প্ৰদান কৰা হৈছিল। এইবাৰ ইয়াত আৰু 6,36,000 হিতাধিকাৰী সংযোগ কৰা হৈছে আৰু মাহিলী 1,000 টকাকৈ সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰা হৈছে। আমাৰ মাননীয় বিৰোধী দলৰ নেতা আমাৰ ভৰত্ন ডাঙৰীয়াই হিতাধিকাৰীৰ কথাটো কৈছে, হিতাধিকাৰীৰ কথা তেওঁ বেয়া পাইছে। তেখেতে যদি বেয়া পাইছে, অৰুণোদয় আঁচনিৰ এইবাৰ যিখিনি লোকক মহিলাক প্ৰদান কৰা হ'ব, তেখেতে এইটো কটন কৰি যদি মোৰ চাবুৱা সমষ্টি দি দিয়ে মই বহুত ভাল পাম। আৰু মোৰ তাত বহুতে অৰুণোদয় আঁচনি ফৰ্ম কেতিয়া দিব, কেতিয়া আহি পাম তেনেদৰে আশাৰ বাট চাই আছে। কাৰণ মহিলাসকল সবলীকৰণৰ ক্ষেত্ৰত যোৱা দিনকেইটাত এই আঁচনিখনে ব্যাপক ৰূপত কাম কৰিছে। মাইক্ৰ' ফাইনেন্স পৰা যিসকলে যোৱা সময়ছোৱাত ঋণ লৈছিল, ঋণ লোৱা মহিলাসকল ঋণ পৰিশোধ কৰিব নোৱাৰি বিভিন্ন ধৰণৰ সৰ্বশ্ৰান্ত হৈছিল। এতিয়া মাননীয় অধ্যক্ষ মহোদয়, আমাৰ চৰকাৰে এই বাজেটত ঋণ গ্ৰহণ কৰা মহিলাসকলক উদ্ধাৰ কৰিবৰ কাৰণে ঋণ ৰেহাই যিটো ঘোষণা কৰিছে, ই অত্যন্ত আদৰণীয় পদক্ষেপ। আৰু সমান্তৰালভাৱে কেৱল ঋণ ৰেহাই নহয়, সমান্তৰালভাৱে যিসকলে মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ কৰাৰ ক্ষেত্ৰত নিয়ম নীতি মানি চলিছে, নীতি নিয়মৰ মাজতে লোন ঘূৰাই আছে, তেওঁলোকক উদগনি যোগাবৰ কাৰণেও ইয়াত ব্যৱস্থা ৰখা হৈছে। গতিকে নিশ্চিতভাৱে ই এটা খুব আদৰণীয় পদক্ষেপ আৰু সেইসকলক নিশ্চিতভাৱে উদগনি যোগাব। মাননীয় অধ্যক্ষ মহোদয়, এই বাজেটত মই বিভিন্ন দিশলৈ যাব বিচৰা নাই। এই বাজেটত খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ ঐতিহ্য সংস্কৃতি সংৰক্ষণৰ কাৰণেও এটা সিদ্ধান্ত ৰখা হৈছে, নতুন বিভাগ খোলা হৈছে। গতিকে এই বিভাগৰ জৰিয়তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠী, আমাৰ যিসকল খিলঞ্জীয়া জাতি জনগোষ্ঠী, এই জনগোষ্ঠীসমূহৰ বিকাশৰ কাৰণেও ভিন্ন চিন্তা চৰ্চা কৰা হৈছে। এই বাজেটত মটক, মৰাণ, টাই আহোম, চুতীয়া, কোচ ৰাজবংশী আদি জনগোষ্ঠীৰ কাৰণে সাহায্য প্ৰদানৰ কথা সন্নিৱিষ্ট কৰা হৈছে। অসমৰ 6 জনগোষ্ঠীয়ে জনজাতিকৰণৰ কাৰণে আন্দোলন চলাই আছিল। বিভিন্ন কাৰণত আমি জনজাতি দিব পৰা নাই। তাৰে ভিতৰত মৰাণ, মটক আৰু কোচ ৰাজবংশীক স্বায়ত্তশাসন প্ৰদান কৰা হ'ল। গতিকে গোটেই ক্ষমতাটো এতিয়া মাননীয় মুখ্যমন্ত্ৰীৰ হাতত অৰ্পণ কৰা হৈছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয় বিত্তীয় অনুদানৰ কথা বাজেটত সন্নিৱিষ্ট হৈ আছে। গতিকে মই আশা কৰিম যে এই বাজেটৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই জনগোষ্ঠীকেইটাৰ উত্তৰণৰ কাৰণে পথ প্ৰশস্ত কৰিব, উত্তৰণৰ কাৰণে সন্মানজনক পুঁজি যোগান ধৰিব। আৰু এই বাজেটৰ এবাৰ এটা চমকপ্ৰদ দিশ হৈছে যে চাহ বাগিচাৰ উন্নয়নৰ কাৰণে, চাহ শ্ৰমিকৰ উন্নয়নৰ কাৰণে বিভিন্ন শিতানত বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰা হৈছে। গতিকে যি আঁচনিয়ে আমাৰ ৰূপেশ গৌৰ ডাঙৰীয়াই গোটেই কথাখিনি কৈ গ'ল, মোৰ সময় কম, বেছি ক'ব বিচৰা নাই। গতিকে এই আঁচনিবিলাকে ইমান দিনে অৱহেলিত হৈ থকা চাহ জনগোষ্ঠীয় লোকসকলক সমাজৰ মূল ধাৰাতে খোজকঢ়াই নিয়াৰ ক্ষেত্ৰত, আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সফল কাম হ'ব পাৰিব। চাহ জনগোষ্ঠীৰ লোকসকলৰ শৈক্ষিক বিকাশৰ কাৰণেও বিদ্যালয় নিৰ্মাণ কৰা হৈছে, যিটো কথা ইমান দিনে কেতিয়াও ভবা হোৱা নাছিল। গতিকে এই কথাৰ জৰিয়তে মই লগে লগে আৰু এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ চৰকাৰক,
মানে বিত্তমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাব বিচাৰিছোঁ আপোনাৰ জৰিয়তে যে চাহ বাগিচাৰ যিসমূহ প্ৰাথমিক বিদ্যালয় সেই প্ৰাথমিক বিদ্যালয়বিলাক আমি চৰকাৰীকৰণ কৰিব পাৰোঁ নেকি, চৰকাৰৰ জৰিয়তে তাত এপইণ্টমেণ্ট ব্যৱস্থা কৰা হয় নেকি। এই কাৰণে কৰিব লাগে বুলি ভাবোঁ যে বহু সময়ত এই চাহ বাগিচাৰ বিদ্যালয়বিলাকত শিক্ষকসকলক কেতিয়াবা চকীদাৰ বনাই দিয়া হয়, কেতিয়াবা হাজিৰা মহৰী বনাই দিয়া হয় বা অন্য কামত নিয়োগ কৰা হয়। গতিকে প্ৰকৃত শিক্ষাৰ পৰা ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হয় বুলি আমি অনুভৱ কৰোঁ। গতিকে মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই চৰকাৰক এই বিদ্যালয়সমূহ চৰকাৰীকৰণৰ ক্ষেত্ৰত ব্যৱস্থা ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, এই বাজেটত চাবুৱাত প্ৰতিষ্ঠা হ'বলৈ যোৱা বহু সম্ভাৱনাময় মায়ামৰা ধৰ্মগুৰু শ্ৰী শ্ৰী অনুদেৱ ক্ৰীড়া বিশ্ববিদ্যালয়ৰ বাবে পুঁজি ধাৰ্য কৰিছে। মই চৰকাৰক ধন্যবাদ জনাইছোঁ আৰু মই আশা কৰিছোঁ অদূৰ ভৱিষ্যতে অধিক পুঁজি ধাৰ্য কৰি এই বিশ্ববিদ্যালয়খন সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত চৰকাৰে সঠিক ভূমিকা গ্ৰহণ কৰিব। থেংক ইউ। আৰু তাৰ লগে লগে ডিব্ৰুগড়ত এখন কলাক্ষেত্ৰ, ট্ৰাই টু কনক্লুড, ইয়ৰ টাইম ইজ অভাৰ। ডিব্ৰুগড়ত এখন কলাক্ষেত্ৰ, তাৰপিছতে এখন চিৰিয়াখানা নিৰ্মাণৰ কাৰণে যি আঁচনি গ্ৰহণ কৰিছে তাৰ বাবে মই চৰকাৰক ধন্যবাদ জনাব বিচাৰিছোঁ। সমান্তৰালভাৱে নুমলীগড় ৰিফাইনাৰীত চৰকাৰে নিজৰ অংশ 26% বৃদ্ধি কৰিছে। এইটো এটা খুব সুখদায়ক কথা। কিন্তু তাৰ লগে লগে এটা কথা থাকি গৈছে, বিত্তমন্ত্ৰী মহোদয় এই কথাটো অন্তৰ্ভুক্ত কৰিলে মই ভাল পাম যে যোৱা সময়ছোৱাত মই অসম হাইড্ৰকাৰ্বন আৰু এনাৰ্জি কোম্পানী লিমিটেডৰ অধ্যক্ষ আছিলোঁ আৰু আমাৰ কাৰ্যকালত অইল ইণ্ডিয়াৰ সৈতে মিলি আমি 10% শ্বেয়াৰ আমি বিনিয়োগ কৰিছোঁ অসম চৰকাৰে। আৰু নামৰ পৰা যিটো বহুত সম্ভাৱনা এখন তৈল ক্ষেত্ৰ, তাত তেল অন্বেষণ আৰু খননৰ কাৰণে কাম ইতিমধ্যে আৰম্ভ হৈছে। থেংক ইউ। গতিকে কথাটো মই অৱগত কৰিলোঁ আৰু ইয়াৰ বাবেও পুঁজি ধাৰ্য কৰিবৰ কাৰণে মই মাননীয় বিত্তমন্ত্ৰীক অনুৰোধ জনাইছোঁ। আৰু এই বাজেটখন সম্পূৰ্ণৰূপে এখন জনকল্যাণমুখী ভৱিষ্যতমুখী বাজেট বুলি অভিহিত কৰি মই মোৰ ক'বলগীয়া সামৰিছোঁ। ধন্যবাদ। এতিয়া আমাৰ কংগ্ৰেছ দলৰ 38 মিনিট বাকী আছে। আপোনালোকৰ 5গৰাকী ব্যক্তিৰ নাম দিয়া আছে। এতিয়া যিহেতু ৰকিবুল হুছেইন ডাঙৰীয়াই ক'ব, কেইমিনিট ক'ব এইটো ক'লে মানে আপুনি মাজত যাতে ইণ্টাৰাপ্ট কৰি থাকিবলগীয়া নহয়। 20 মিনিটত ঠিক আছে। অ'কে, ঠিক আছে। ৰকিবুল হুছেইন ডাঙৰীয়া। মাননীয় উপাধ্যক্ষ মহোদয়, পবিত্ৰ বিধানসভাৰ 2021-22 বৰ্ষৰ বাজেট ডিছকাশ্যনত মই অতি সংক্ষেপে কনষ্ট্ৰাকটিভ অপজিশ্যন হিচাপে মোৰ দৃষ্টিভংগী ৰখাৰ কাৰণে প্ৰয়াস কৰিছোঁ। উপাধ্যক্ষ মহোদয়, এখন ঘৰ, এখন দোকান, এটা প্ৰতিষ্ঠান ভালকৈ চলিবলৈ হ'লে এটা যদি সঠিক পৰিকল্পনা হয়, বাজেট যদি ভাল হয়, এখন দোকান যদি ভালকৈ আমি পৰিকল্পনা কৰোঁ, সেই দোকান সেই ঘৰখন ভালকৈ চলে। আৰু যদি আমাৰ পৰিকল্পনা বাজেট কৰোঁতে আমি ঠিকমতে নকৰোঁ, তেতিয়া বহু ভাল ভাল প্ৰতিষ্ঠান, বহুত ভাল ভাল ঘৰ শেষ হৈ যোৱা আমি দেখিছোঁ। সেয়েহে মই যিখিনি ভাবি আহিছিলোঁ সেইখিনি ৰিপিট নকৰাকৈ, সামগ্ৰিকভাৱে কাকো ব্যক্তিগত আক্ৰমণ নকৰাকৈ মই নিজৰ দৃষ্টিভংগী দাঙি ধৰিব বিচাৰিছোঁ। উপাধ্যক্ষ মহোদয়, মই নতুন কথা একোৱেই ক'ব বিচৰা নাই। মই আজি 2021-22 বৰ্ষৰ বাজেটখন আছে মোৰ হাতত। ঠিক একেদৰে অধ্যক্ষ মহোদয়, 2016 বাজেট আছে। 2016 বাজেটত 26 জুলাইত এই চৰকাৰখন বিজেপি চৰকাৰে সদনত দিছিলে। 7 ফেব্ৰুৱাৰী 2017 দিছিলে, 18 দিছিলে, 19 দিছিলে, 20 দিছিলে আৰু 21-22 বৰ্ষত আজি বাজেট দিছে। মই সেই বাজেটৰে আঁত ধৰি কেনেদৰে স্ববিৰোধিতাই একেখন চৰকাৰৰ একেধৰণৰ দৃষ্টিভংগী সলনি হৈছে, সেই কথাটোকে মই আপোনাৰ যোগেদি সদনক জনাব বিচাৰিছোঁ। আজি কোনোবাই কৈছে হিতাধিকাৰী লাগে, হিতাধিকাৰী নালাগে, সেইটো এটা বিতৰ্কৰ বিষয়। আমি কংগ্ৰেছে হিতাধিকাৰী নালাগে বুলি ক'লে নহ'ব। আমি হিতাধিকাৰী বিভিন্ন ঠাইত আমি দিছোঁ। আজি 1000 টকা দিছে, ভাল পাইছোঁ। আমি 25,000 টকালৈকে ইণ্ডিভিজুৱেল বেনিফিট দিছোঁ। গতিকে আমি কংগ্ৰেছে আজি হিতাধিকাৰী
নালাগে বুলি আমি ক'বলৈ আমাৰ অসুবিধা। কিন্তু 2016 চনৰ 26 জুলাই তাৰিখে প্ৰথম যেতিয়া চৰকাৰ হ'ল বিজেপিৰ, এনেধৰণৰ যেতিয়া আৰম্ভ হৈছিল আলোচনা, সেই আলোচনাত আমি কংগ্ৰেছ দল থকা সৰকা হৈ গৈছিলোঁ। অধ্যক্ষ মহোদয়, তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী হিচাপে থকা অৱস্থাত অসমখন ধাৰুৱা কৰি থৈ গ'ল। 10,000 কোটি টকা তৰুণ গগৈ চৰকাৰে ধাৰ কৰি থৈ গ'ল, জনমূৰিৰ ঋণ কৰি থৈ গ'ল। বিধানসভাৰ ভিতৰে বিধানসভাৰ বাহিৰে কংগ্ৰেছ দলক থকা সৰকা কৰি পেলালে। টক শ্ব' হ'ল। পৰৱৰ্তী সময়ত একেখন চৰকাৰে প্ৰশ্ন উত্তৰত ক'লে যে তৰুণ গগৈ ডাঙৰীয়া চৰকাৰ এৰাৰ সময়ত 9,099 কোটি টকা জমা থৈ গৈছে। সেইটো এটা বেলেগ বিষয় বিতৰ্কৰ। কিন্তু 10,000 কোটি টকাৰ ঋণৰ বোজা তৰুণ গগৈ চৰকাৰে থৈ যোৱা কথাটো এই চৰকাৰে কোৱাৰ পাছত সকলো অসমৰ ৰাইজে চৰকাৰখনক ভাল পাইছিল যে এই চৰকাৰখন আহিছে, এনেধৰণৰ পৰিকল্পনা কৰিব যে এই চৰকাৰখনে আৰু ধাৰ নলয়। ভাল পাইছিলে। টক শ্ব'সমূহত কংগ্ৰেছক বিভিন্ন ধৰণেৰে আপোনাৰ সমালোচনা কৰিছিল। কিন্তু দেখা গ'ল যে আজি আমি এই বাজেট দিয়াৰ আগত 81,000 নে 82,000 কোটি টকা আৰু এতিয়া বোলে 99,000 কোটি টকা অসম ধাৰুৱা ৰাইজ। সেইকাৰণে কৈছোঁ যে আগৰ বাজেটৰ লগত এই বাজেটৰ কোনো মিল নাই। কি কৈছিল অধ্যক্ষ মহোদয়? আমি যেতিয়া হিতাধিকাৰী আমি দিছিলোঁ, তেতিয়া এই চৰকাৰৰ বাজেট লিপিবদ্ধ আছে, লাইব্ৰেৰীত পাব। কি কৈছিল এই চৰকাৰখনে? কৈছিল ৰাষ্ট্ৰ আৰু কোষাগাৰৰ বিষয়ে চাণক্যই কোৱা এষাৰ উক্তি মই স্মৰণ কৰিবলৈ খোজোঁ। মই কোনো ব্যক্তিগত মানুহৰ কথা নকওঁ ইয়াত। চাণক্যই কৈছিল, যদিহে কোষাগাৰ সম্পদৰে উপচি থাকে, যদি কোষাগাৰ সম্পদৰে উপচি থাকে, তেতিয়াহে সামাজিক হিতৰ বাবে গ্ৰহণ কৰা আঁচনিবোৰ সহজে ৰূপায়ণ কৰিব পাৰি। এই কথাবিলাক আমাৰ নহয়, এই 23 জুলাই 2016 তাৰিখে আমাৰ বাজেটৰ ভাষণত সেই সময়ৰ চৰকাৰে কোৱা কথা। ইয়াত কৈছিল যে বাজেট যদি কোষাগাৰ সম্পদৰে উপচি থাকে, তেতিয়া সামাজিক হিতৰ বাবে গ্ৰহণ কৰা আঁচনিবোৰ সহজে ৰূপায়ণ কৰিব পাৰি। কেৱল কঠোৰ পৰিশ্ৰমেৰে স্ফীত ফল লাভ কৰিবৰ বাবে যথেষ্ট নহয়। আমাৰ চৰকাৰ উদ্ভাৱনীমূলক পৰিকল্পনাৰে পুষ্ট তথা যিকোনো পৰিমাণৰ কঠোৰ শ্ৰম কৰিবলৈ আমি প্ৰস্তুত, এই চৰকাৰে কৈছিল। কিন্তু সমাজ হিতৈষী কাম কৰিবলৈ কেৱল সেই যথেষ্ট নহয়, বহু প্ৰয়োজনীয় ৰাজহ আহৰণৰ বাবে যত সাধ্য কৰিবলৈ আমি সাজু থাকিব লাগিব, তাৰমানে ছেক্ৰিফাইচ কৰিবলৈ সাজু থাকিব লাগিব বুলি তাত লিপিবদ্ধ কৰিছিল। ইয়াত কি কৈছিলে? বিগত কেইটামান বছৰৰ, তাৰমানে তৰুণ গগৈ চৰকাৰৰ বাজেট পৰিপূৰ্ণ হৈ আছিল ব্যক্তিগত হিতাধিকাৰী লাভালাভৰ বাবে প্ৰস্তুত কৰা আঁচনিৰে। মই আকৌ ৰিপিট কৰিছোঁ, কৈছে যে বিগত কেইটামান বছৰৰ বাজেট পৰিপূৰ্ণ হৈ আছিল ব্যক্তিগত হিতাধিকাৰী লাভালাভৰ বাবে প্ৰস্তুত কৰা আঁচনিৰে। তেনে আঁচনিবোৰে ৰাইজৰ বিকাশ ত্বৰান্বিত কৰিব নোৱাৰে। বাকীখিনি মই নপঢ়ো। লগতে কৈছে অধ্যক্ষ মহোদয়, এই চৰকাৰে, বিজেপি চৰকাৰে এই সমগ্ৰ ব্যৱস্থাটোৱে বাজেটৰ পবিত্ৰতা বহু পৰিমাণে ম্লান কৰি পেলাইছে। 2016-26 জুলাই ম্লান কৰি পেলাইছে। হিতাধিকাৰী প্ৰস্তুতে ম্লান কৰি দিছিলোঁ আমি। আজি আমি ভাল পাইছোঁ, আমি সমৰ্থন কৰিছোঁ যে আজি এই চৰকাৰে লিখিছে যে মাহিলী 830 টকাকৈ আৰ্থিক সাহায্য প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। বৰ্তমান প্ৰতিমাহে 20,21,500 গৰাকী হিতাধিকাৰীলৈ 167.78 কোটি টকা মোকলাই দিয়া হ'ব একেখন চৰকাৰ। লগতে কৈছে যে মহোদয়, আমি প্ৰতিটো পৰিয়াললৈ আগবঢ়োৱা মাহিলী সাহায্য 1,000 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এই আঁচনিৰ অধীনত 6.36 লাখ নতুন হিতাধিকাৰী আমি অন্তৰ্ভুক্ত কৰিম। মই কোনো সমৰ্থন, কোনো আপত্তি আমি কৰা নাই। তেওঁলোকৰ সেই 2016 আৰু 2021 কথাখিনিকে আমি অনুকা ক'ব বিচাৰিছোঁ। মোক যদি GDP কথা কয়, মই GDPৰ কথা ক'ম কিমান আছিল। মোক যদি আপোনাৰ
আপোনাৰ যদি আপোনাৰ কেপিটেল এক্সপেণ্ডিচাৰৰ কথা ক'বলৈ কয় সেইখিনিও ক'ম, মোক যদি ৰেভিনিউ এক্সপেণ্ডিচাৰ দিবলৈ কয় প্ৰস্তুত হৈ আহিছিলোঁ সেইখিনিও ক'ম। কিন্তু অধ্যক্ষ মহোদয় 81,000 কোটি টকা ধাৰ আছেনে নাই সেইটো ক'লেই হ'ল। আমাৰ গাঁৱৰ মানুহে GDP বুজি পায় নেকি? আমাৰ মানুহৰ মিঠাতেল 200 টকা হৈছে সেইটোহে বুজি পায়। হ'ব অনাৰেবল মিনিষ্টাৰ। ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ কংগ্ৰেছ চৰকাৰে কৰিছে, চাই লওক। ডাইৰেক্ট বেনিফিট চৰকাৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াসকলকো মই ক'ব পাৰিম আমাৰ কংগ্ৰেছৰ চৰকাৰে কৰিছে। সূতা কম্বল আমাৰ চৰকাৰে দিছে, 25,000 টকা ইণ্ডিভিজুৱেল বেনিফিট দিছে, আমি বিধৱা পেঞ্চন দিছে, আমি ঘৰৰ পেঞ্চন আমি দিছোঁ, আমি আপত্তি কৰা নাই। আপোনালোকে কৰা আপত্তিটো মনত পেলাইহে দিছোঁ, মই কাকো আক্ৰমণ কৰা নাই নহয়। মই কৈছোঁ যে আপোনালোকে কৈছিল যে পবিত্ৰতাটো নষ্ট কৰে আৰু আজি আপোনালোকে আৰু হিতাধিকাৰী বঢ়াইছে, সেই কথাটোকে কৈছোঁ, মইতো কাকো আপত্তি কৰা নাই অধ্যক্ষ মহোদয়। ইমান অলপ মই এই কথাতে আপোনালোকৰ আজি মই ৰাতিপুৱা বাজেটটো ক'বলৈ আহোঁতে এটা চাইছিলোঁ, অটল বিহাৰী বাজপেয়ী আমাৰ সকলোৰে শ্ৰদ্ধাৰ, তেওঁ লোকসভাত বক্তৃতা দিছিল কেইদিনমানৰ আগত। তেওঁ কি কৈছিল জানে? যে মোৰ ইয়াত লোকসভাত বহুত দিন হ'ল, মই যেতিয়া নতুন নতুন আহিছিলোঁ সেই সময়ত পণ্ডিত জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী আছিলে। পণ্ডিত জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী থাকোঁতে মই তীক্ষ্ণভাৱে মই সমালোচনা কৰিছিলোঁ যে আপুনি এইফালেও কয় সিফালেও কয় বুলি মই জৱাহৰলাল নেহৰুক কৈছিলোঁ। তেওঁ মৌন হৈ বহি আছিল। আৰু মোৰ এতিয়াও মনত আছে শ্ৰদ্ধেয় বাজপেয়ী ডাঙৰীয়াই কৈছিল যে মোৰ মনত আছে ভাষণ শেষ হোৱাৰ পিছত মোৰ ওচৰলৈ আহি পেলাই পিঠিত হাত থাপৰি কৈছে, আজিকালি তুমি ভাল ভাষণ দিয়া, এনেধৰণে তুমি আগবাঢ়া। সেইটো আছিল আমাৰ কালচাৰ। আজি আপোনালোকে কৈছে, মোকো কৈ আছে, কওক নিজৰ নিজৰ মাত কথাই মানুহৰ পৰিচয়। আপোনালোকে কেনেকৈ মাত কথা দিব সেইটো আপোনাৰ পৰিচয়, মই নকওঁ, মোৰ সেইটো পৰিচয়। গতিকে অধ্যক্ষ মহোদয় এই সময়খিনি অলপ মোক দিব লাগিব, যিখিনি তেওঁলোকে আমাক ডিষ্টাৰ্ব কৰিছে। এই বাজেট আৰু নপঢ়িব খোজা নাই মই ইমান। এই বাজেটত একদম হুলস্থুল কি হ'ল, 26,000 গাঁও, 26,000 গাঁৱক আমি 1 কোটিকে টকা দিম। কংগ্ৰেছে কি কৰিল? গোটেই টকশ্ব'ই টকশ্ব'ক। আগতে আমাৰ কি হয় অধ্যক্ষ মহোদয়, হালকাঠা পাতে এই দোকানবিলাকত, হালকাঠা পাতে মানে আগৰ বাকীখিনি যদি আমি দিওঁ তেতিয়া আকৌ নতুন খাতা আৰম্ভ হয়। এই চৰকাৰখনে আগৰ বাকীবিলাক মাৰিলেনে নাই? টুইন টাৱাৰৰ কথা কৈছে, মই ৰিপিট নকৰোঁ। 26,000 গাঁৱক আপোনাৰ 1 কোটিকে দিম বুলি কৈছিল, সেইটো দিলেনে নাই? 1 কোটি 20 লাখটো নালাগে, 1 কোটি দিলেই হ'ল। 1 কোটিকে দিম বুলি কৈছিল। গতিকে এই কথাবিলাক অলপ প্ৰথম বাজেটৰ লগত ছেকেণ্ড বাজেটৰ মিল নাই, ছেকেণ্ড বাজেটৰ লগত থাৰ্ডৰ মিল নাই, থাৰ্ডৰ লগত এতিয়া আপোনাক কৈছে 1 লাখ চাকৰি দিম। হয় 1 লাখ, কিন্তু 25 লাখ কৈছিল নহয়। সেই 25 লাখৰ পৰা 1 লাখটো মাইনাছ নে 1 লাখটো প্লাছ? অধ্যক্ষ মহোদয়, এনেদৰে হাওক পক্ষৰ বিধায়কসকলে কথা কৈ থাকিলে হ'ব নাই কৰা হ'ব বহা এইটো কয়, গতিকে আমিও ক'ম তেনেকে নহয়। কওক মানুহে চাইহে আছে। মানুহক কৈছোঁ মিঠাতেলটো কমাব লাগে, আপোনালোকৰ ফালে কমাব নালাগিলে নালাগে, ইয়াত কমাওক। সেইটোৱে কৈ আছোঁ, মিঠাতেলটো কমাই দিয়ক না, চৰকাৰ আপোনালোকৰে থাকক, আমাক নালাগে। আমি বেয়া কাম কৰিছোঁ, আমি ইয়াতে থাকিম সদায়। আপোনালোকে মিঠাতেলৰ দামটো কমাই দিয়ক, মিঠাতেলৰ দাম কমাই দিয়ক। 200 টকা হৈছে মিঠাতেলৰ দাম। হ'ব গেছ চিলিণ্ডাৰৰ দাম একেলগে 25 টকা 50 পইচা বাঢ়িছে। আমি মানে মোৰ মনত পৰে, ময়ো এনেকৈ কৰি আছিলোঁ, কথা কওঁতে উঠি যাওঁ, ৰাইজে আমাক ইয়াত দি দিলে। কথাটো মনত পেলাই দিছোঁ আমি এনেকৈ কৈ থকাৰ কাৰণে ৰাইজে আমাক ইয়াত দিলে। সেইকাৰণে আপোনালোকক কৈছোঁ যে কনষ্ট্ৰাকটিভ কথাবিলাক গ্ৰহণ কৰক। সেইটো হ'ল সংসদীয় গণতন্ত্ৰৰ এটা ছিষ্টেম। নহ'লেতো আমাক এইখন বাজেটটো কিয় কৰে? বাকীখিনিতো আপোনালোকে চৰকাৰেই কাম কৰি থাকে। বাজেটটো এইকাৰণেই কৰে, গণতান্ত্ৰিক শাসন ব্যৱস্থাত বিৰোধী পক্ষই চৰকাৰক এই কথাবিলাক কয়, চৰকাৰে মনোযোগেৰে শুনে আৰু চৰকাৰে সেইখিনি নিৰাকৰণৰ দিহা কৰে। আৰু যদি নিৰাকৰণ কৰে তাতে থাকিব, নিৰাকৰণ নকৰে এনেকৈ জঁপিয়াই থাকিলে ইয়ালৈ আহিব। কথাটো সেইটোৱে কথা, চিধা কথা। ৰাইজে চাই থকা নাই জানো? আমি কৈছোঁ যে এই সময়খিনিত COVID-19ৰ সময়ত মানুহৰ হাহাকাৰ লাগিছে, মানুহ চাকৰি বাকৰি গৈছে,
কোভিড-19ত দোকান খুলিছে, দোকান বন্ধ কৰিছে, বিক্ৰী নাই অধ্যক্ষ মহোদয়। ৰাতিপুৱা গৈ ধূপ ধূনা দি দোকানখন খোলে, দোকানখনত বিক্ৰী নহয়। দোকানখনত বিক্ৰী নহ'লে যেতিয়া দোকানৰ স্বত্বাধিকাৰে গৈ পেলাই ঘৰলৈ যায়, ল'ৰা ছোৱালী মাক বাপেকে চাই থাকে কিমান বিক্ৰী হ'ল, বোলে আজি বহনীয়ে নহ'ল, 1 পইচা নাহিলে। ক'ৰ পৰা চলিব সেই ঘৰখন? আৰু যদি সেই স্বত্বাধিকাৰৰ ঘৰখন নচলে, তেতিয়াহ'লে তেওঁৰ দোকানৰ কৰ্মচাৰীসকলক কেনেকৈ দৰমহা দিব? আৰু কৰ্মচাৰীক যদি দৰমহা নিদিয়ে, তেতিয়াহ'লে কৰ্মচাৰীৰ পৰিয়ালটো কেনেকৈ চলিব? সেই কথাটোকে কৈছোঁ। কালি বিদ্যুৎ মন্ত্ৰী ডাঙৰীয়াক মই দেখিলোঁ, কালি মই অহা নাছিলোঁ, তেওঁ এটা জাষ্টিফাই কৰিছে যে কিছুমান মানুহে বিদ্যুতৰ মাচুল আপোনাৰ বিল দিয়ে, কিছুমানে নিদিয়ে। এতিয়া বিদ্যুৎ বিভাগে এটা কৰিছে যে দিয়া মানুহখিনিকো কাটি দিব, তেতিয়া আপোনাৰ গোটেই ট্ৰেন্সফৰ্মাৰটো আকৌ নতুনকৈ দিব। কথাটো সহজে এইটো যে এটা ট্ৰেন্সফৰ্মাৰত 100জন মানুহৰ কানেকশ্যন আছে, তাৰে 20জন মানুহে পইচা দিছে, বিল দিছে, 80জনে দিয়া নাই। এতিয়া 80জনৰ লগত 20জনক কাটি দিব। এইটোৱে মই ক'ব বিচাৰিছোঁ। এইটো উত্তৰটো হৈ গ'ল নে আকৌ উত্তৰ দিব? এইবিলাক নিদিয়ে আৰু দিব উত্তৰটো নিদিয়ে, হৈ গ'ল। এইটো কুইজ নহয় নহয়, মই ক'ম আপুনি ক'ব, আপুনি ক'ব মই ক'ম। এইটো কুইজ নহয়। মন্ত্ৰী ডাঙৰীয়াক কোৱাৰ কাৰণে মন্ত্ৰী ডাঙৰীয়াই কৈছে হ'ব, আমিতো তেনেকৈ ৰিপ্লাই দি দিব। অধ্যক্ষ মহোদয়, কথাটো এনেকুৱা যে এইটো এটা পাইকাৰী জৰিমনা হৈছে। এতিয়া টাউনত মই বিল দিয়াৰ পিছত বা আমাৰ কোনোবাই বিল দিয়াৰ পিছত কাৰোবাৰ সাহস আছে, কোনোবাই ট্ৰেন্সফৰ্মাৰত দিছে নে নাই বাদ দিয়ক, মোৰ ডাইন কাটিবলৈ সাহস আছে। গাঁৱৰ মানুহ পাইকাৰী জৰিমনা ব্যৱস্থাটো সলনি কৰক, আপোনালোকৰ ভাল হ'ব। এইটো আপোনালোকৰ ভাল হ'ব। এতিয়াও চৰকাৰ 4 বছৰ 8 মাহমান আছে। এই ছিষ্টেমটোৱে আপোনালোকৰ গাঁৱত মানুহৰ মনবিলাক বেয়া, আপোনালোকে খবৰ লওক হয়নে নহয়? আমি দেখুৱাইহে দিছোঁ। আজি ট্ৰেন্সফৰ্মাৰত পাইকাৰী জৰিমনাই মানুহক হাহাকাৰ লগাইছে। আৰু অধ্যক্ষ মহোদয়, আগতে ৰাজীৱ গান্ধী বৈদ্যুতিক আছিল, এতিয়া দীনদয়াল বৈদ্যুতিক। গাঁৱৰ মানুহে পাইছে নাপাইছে সেইটো বিতৰ্কলৈ মই যোৱা নাই। মই সময়বিলাক বঢ়াই তেনেকে নোৱাৰিম, মানে মই ইমান মোৰ ডিষ্টাৰ্ব হৈ সেইটোৱে কথা। কিছুমান আছে এক্সপাৰ্ট, মই এক্সপাৰ্ট বক্তব্য নহয়। মোক যিমান আপোনাৰ তেওঁলোকে কৈ থাকিব সিমান বঢ়াই থাকিব লাগিব, এইটো নিয়ম। এতিয়া মই পাহৰিয়ে গ'লো কোনটো কৈ আছিলোঁ। এতিয়া কথাটো হ'ল অধ্যক্ষ মহোদয়, হ'ব মনে মনে থাকিব। নাই নাই নাই, আপুনি কৈ থাকক, আপোনালোকে মনে মনে থাকক, আপোনালোকে মনে মনে থাকক। সন্মানীয় সদস্যক ক'বলৈ দিয়ক ন। অধ্যক্ষ মহোদয়, চবেই ক'ব। এতিয়া দীনদয়াল আঁচনি আপোনাৰ হ'ল, কিছুমানক BPL কানেকশ্যন দিয়ে, ফ্ৰী কানেকশ্যন। মই আপোনালোকৰ ভালৰ কাৰণে কৈছোঁ, যদি লয় ল'ব, আৰু যদি নহয় খোজ মাৰি আমাক পেলাই দিব, পিছত ৰাইজে খোজটো আপোনালোকক মাৰিব। BPL কানেকশ্যন, ফ্ৰী কানেকশ্যন পায়, কিন্তু বিলটো BPL কানেকশ্যনৰ দিব লাগে, সেইটোৱে নিয়ম। কিন্তু যিজনক আমি BPL কানেকশ্যন দিলোঁ, তেওঁলোকৰ যোৱা 5 বছৰ বিল নিদিলে। বিল আহিলেহে দিম, আমাৰ ঘৰতো বিল আহিলেহে আমি দিওঁ। নাহাৰ ফলত এতিয়া 5 বছৰ একেলগে বিলখন দিছে। কাৰোবাৰ 20,000 হৈছে, কাৰোবাৰ 30,000 হৈছে, কাৰোবাৰ 1 লাখ হৈছে। মই কোৱা নাই, মৃণাল শইকীয়াৰ এটা টিভিত দেখিছিলোঁ মই। গাঁৱৰ সমস্যা এইবিলাক, আপোনালোকেও ভাল পাব লাগে। মই কোৱাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ যিটো বিধায়কৰ আমাৰ ইণ্টাৰেষ্ট ফাণ্ডটো মুকলি কৰি দিছে, মই ৰাজহুৱাভাৱে ধন্যবাদ দিম। মোৰ সেইখিনি সাহস আছে, সেইখিনি সকলোৰে উপকাৰ হৈছে। আজি যে এই ৰাইকাৰী জৰিমনা কৰিছে অধ্যক্ষ মহোদয়, এজন মানুহে 20,000 50,000 টকা ক'ৰ পৰা দিব? খবৰ লওক, মাটি বেচিছে, ইটো বেচিছে, সিটো বেচিছে, হাহাকাৰ লাগিছে। এইটো মন্ত্ৰী ডাঙৰীয়া আপুনি শুনকচোন, আগতে শুনক। অধ্যক্ষ মহোদয়, মই নকওঁ। নাই নাই, কওক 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 কওক। অসহিষ্ণু, বেলেগ ফালে আহি যাওঁ। শুনিব খুজিছে, মই ব্যক্তিগতভাৱে কোৱা নাই। ৰিপ্লাই ফাইনেন্স মিনিষ্টাৰে দিব। ইমান শুনিব নোৱাৰে কিয়? কথাবিলাক শুনকচোন, ভাল কথাহে কৈ আছোঁ। আপুনি বোলে 13 লাখ আপুনি দি দিলে, সেইটো যদি আমাৰ বিত্তমন্ত্ৰীৰ মুখেদি ওলাই যায়, আপোনালোকে ভাল পাব, আমাক ভাল নাপায় নহয়। এইটো কুইজ নহয় নহয়, আপুনি কোৱাৰ দৰে। আকৌ কক হক নহয় এইটো। গতিকে অধ্যক্ষ মহোদয়, এই আমি গম পাইছোঁ, এই বাজেটত কোভিড-19 আহিছে, বিভিন্ন সময়ত টকা পইচাৰ অসুবিধা হৈছে, টেক্স কালেকশ্যন
কৰমুক্ত একদম আমাৰ কৰমুক্ত বাজেট মই ব্যক্তিগতভাৱে ছাপোৰ্ট নকৰোঁ। মদত টেক্স লগাওক, ব্যক্তিগতভাৱে মদত টেক্স লগাওক, ধনী মানুহৰ টেক্স লগাওক, দুখীয়া মানুহৰ মিঠাতেলৰ দাম কমাই দিয়ক, দুখীয়া মানুহে ব্যৱহাৰ কৰা বস্তুৰ দাম আমি আপোনালোকে কমাই দিয়ক। কৰ এতিয়া ধনী মানুহে আকৌ এইখিনি নকওঁ ভেকচিন লাগে এইবিলাক কথা নালাগে বাৰু হ'ব, কিন্তু ভেকচিনটো দিয়ক, মানুহ বিপদত পৰিছে। কাৰণ বহুতৰ মানুহ মই সেইদিনাও কৈছোঁ চৰকাৰে অৱশ্যে নিৰ্দেশ দিছে, সঠিক আমাৰ যিটো ৰিপৰ্ট ইয়াত অহা নাই। মই এজন মানুহৰ তাত গৈছিলোঁ, চৰকাৰে ক'লে চৰকাৰৰ বিভাগে যে এজন টি গাৰ্ডেনৰ মানুহ মৰিছে। মই মৰা ঘৰত খবৰ কৰিব গ'লোঁ, কৈছে এজন মৰা নাই 3জন মৰিছে। চৰকাৰৰ ঘৰত হিচাপটো এটা আছে। মই নকওঁ যে চৰকাৰে এইটো লুকুৱাব বিচাৰিছে, লুকুৱালেতো কি হ'ব, চেষ্টা কৰিছে, মই এইটো বিনা দ্বিধাই ক'ম। মেডিকেল কলেজত বহু ক্ষেত্ৰত ভাল ট্ৰিটমেণ্ট হৈছে, মই বিনা দ্বিধাই ক'ম, ভাল ট্ৰিটমেণ্ট হৈছে। কিন্তু মানুহক যিমান পৰীক্ষা কৰিব লাগিছিল কৰা নাই। গাঁৱত মানুহৰ ফাৰ্মাচীবিলাক চাওক, দীঘলীয়া লাইন। কি হৈছে বোলে জ্বৰৰ দৱাই, তুমি পৰীক্ষা কৰিছা বোলে পৰীক্ষা কৰা নাই। এই পৰীক্ষাটোৰ ব্যৱস্থা কৰক আৰু আমাৰ ভেকচিনটো দিয়ক নিৰ্ধাৰিত। আপোনাৰ বহু ক্ষেত্ৰত আমি ক'লেই নহ'ব, পাবও লাগিব, দিয়াৰ আপুনি ব্যৱস্থা কৰক। এই যে অৰুণোদয় আঁচনি অৰুণোদয় আঁচনিত যে আমাৰ যে চাইনবোৰ্ডখন দি পেলাই যে কৈছে যে লিখিতম, চাবচোন আমাৰ মানে মানুহবিলাক অলপ সংস্কৃতিবান, অলপ মানে স্বাভিমান আছে। সেই টকাটো লোৱাটো 1000 টকা লৈ বাহিৰত যে চাইনবোৰ্ড এখন দিয়াৰ কথা কৈছে, আমি 25,000 টকাকৈ দিছিলোঁ, কিন্তু তেনেকুৱা নাছিলে। আপোনালোকৰ সিদ্ধান্ত। চাইনবোৰ্ডখন নিদিলে ভাল হয় নেকি অকণ কথাখিনি আপোনালোকে চাব। এইবিলাক নকওঁ, মই খোজ মৰাৰ কথা নকওঁ, টুইটাৰৰ কথা কৈছে, সেই কথা কৈছে, সেইখিনি নকওঁ। পজিটিভলি কিছুমান কথা কৈছোঁ অধ্যক্ষ মহোদয়। এইখিনি যদি কৰে মই ভাবোঁ যে চৰকাৰখনৰ ভাল হ'ব। আৰু আমাৰ বক্তা আছে, গতিকে মই আৰু দীঘলীয়া নকৰি এটা বাক্যতে মানুহে কৈছে এই বাজেটখনৰ কথা যে আমাৰ চৰকাৰে বাৰে বাৰে ভেঞ্চাৰ কয়। কালিও দেখিলোঁ MLA ভেঞ্চাৰ কিবা কিবি কয়। গতিকে এই বাজেটখনক বহুতে আকৌ ক'ব বিচাৰিছে যে স্কুলৰ ভেঞ্চাৰ, বেমাৰৰ কেঞ্চাৰ, চাইকেলৰ পামচাৰ আৰু এই চৰকাৰৰ এই বাজেটৰ লেকচাৰ, এইবিলাকৰ কোনো নাই আনচাৰ। ধন্যবাদ। শ্ৰী কৰিমুদ্দিন বৰভূঞা নাই না, আৰু আছে আপোনাৰ চিৰাজউদ্দিন আজমল নাই। চিৰাজউদ্দিন আজমলৰ সলনি আশৰাফুল হুছেইন কালি লিখি ইউজি ব্ৰহ্ম আশৰাফুল হুছেইনক দিয়া হৈছিল, চিৰাজউদ্দিন আজমলৰ কাক দিয়া হৈছিল? ডেপুটি স্পীকাৰ ছাৰক লিখি দিয়া হৈছিল। চিৰাজউদ্দিন আজম হ'ব, নেক্সটত ক'বা। অধ্যক্ষ মহোদয়, যদিও মই মন্ত্ৰীমণ্ডলৰে এজন, তথাপিও কেইটামান কথা ক'ব লাগে বুলি মই আজি থিয় হৈছোঁ। আৰু UPPL দলৰ এজন নিৰ্বাচিত বিধায়ক হিচাপে আজি মই প্ৰথমতে এটা কথা ক'ব খুজিছোঁ যে অসমৰ ইতিহাসত প্ৰথম মহিলা বিত্তমন্ত্ৰী তেওঁ এই বাজেটখন প্ৰদান কৰিছে। এইটো লৈ বহুতখিনি চৰ্চা হৈ গ'ল। ভাৰতত যেতিয়া নিৰ্মলা সীতাৰমণ বিত্তমন্ত্ৰী হৈছিল তেতিয়াও বহুত প্ৰশ্ন হৈছিল কি কৰিব। আজি বাজেটখন প্ৰদান কৰাৰ পিছত আমাৰ বাইদেৱে এইটোৱেই প্ৰমাণ কৰিছে যে তেওঁ এজন মহিলা বিত্তমন্ত্ৰী হোৱাৰ কাৰণে নহয়, তেওঁ এজন সবল নেতৃত্ব প্ৰদান কৰিব পৰা এজন ব্যক্তি। সেই ব্যক্তিত্বৰ কাৰণেও এই বাজেটটো চোৱাৰ পিছত তেখেতক মই অভিনন্দন জনাম। এই বাজেটে আমাক আশা দিছে 1 লাখ নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতিৰে নিৰাশাৰ মাজত এটা আশা কঢ়িয়াই আনিছে। আস্থা দিছে যে কৰোনা মহামাৰীৰ বাবে গোটেই দেশত যিটো এটা জৰুলা অৱস্থা, এই অৱস্থাত কিন্তু এই বাজেটৰ দ্বাৰা দি আমাৰ চৰকাৰ যে সদায় দুখীয়া মানুহৰ লগত আছে সেইটোৱেই প্ৰতিপন্ন কৰিছে। COVID-19ত মৃত্যুবৰণ কৰা পৰিয়ালৰ বিধৱাসকলক আৰ্থিক সাহায্য দিয়া, শিশুসকলক আৰ্থিক সাহায্য দিয়া,
তাৰ দ্বাৰা দি আজি এইটোৱেই প্ৰমাণ কৰি দেখুৱাইছে যে আমাৰ চৰকাৰ সদায় দুখীয়াৰ লগত আছে আৰু যিসকলে এই অতিমাৰীত ভুক্তভোগী হৈ পেলাই পৰিয়াল নষ্ট হৈ গ'ল, পৰিয়ালৰ অৱস্থা বিনষ্ট হৈ গ'ল, সেই পৰিয়ালবিলাকক চোৱা চিতা কৰাৰ দায়িত্ব আমাৰ চৰকাৰে ল'ব। নিৰ্বাচনৰ সময়ত যিখিনি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল প্ৰায় সকলোবোৰ প্ৰতিশ্ৰুতি পূৰণ কৰিব পৰা বাজেট এইটো মই বুলি ভাবোঁ। আৰু এইকাৰণে এই বাজেটটো সম্পূৰ্ণভাৱে শুদ্ধ আৰু ৰাজ্যৰ কাৰণে ভৱিষ্যত নিৰ্মাণ কৰিব বুলি মই ভাবোঁ। 1 লাখ যুৱক যুৱতীসকলক সংস্থাপন দিয়াৰ কমিটমেণ্টটো এটা পলিটিকেল কমিটমেণ্ট মাত্ৰ নহয়, ইতিমধ্যে বিভাগীয় পৰ্যায়ৰ পৰা ভেকেঞ্চিবিলাকক লৈ আজি তেওঁলোকক নিযুক্তি দিয়াৰ প্ৰক্ৰিয়া হয়তোবা আৰম্ভ কৰা হৈছে। এইখন চৰকাৰ আহিছিলে খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ নিৰাপত্তা অধিকাৰৰ শ্লোগানটো আগত ৰাখি পেলাই। এটা সময় আছিল জাতি মাটি ভেটিৰ এটা শ্লোগান আগত ৰাখিছিলে। তেতিয়া কোৱা হৈছিল কোনো ভূমিপুত্ৰ খিলঞ্জীয়া মানুহ ভূমিহীন হৈ থাকিব নালাগে, তেওঁলোকে অধিকাৰৰ পৰা বঞ্চিত হ'ব নালাগে আৰু তেওঁলোকৰ ভাষা সংস্কৃতি কলা জীয়াই ৰখাৰ কাৰণে চৰকাৰে কাম কৰি যাব বুলি এইখন চৰকাৰ এই বাজেটত উল্লেখ কৰা হ'ল যে ইণ্ডিজিনাছ ফেইথ এণ্ড কালচাৰ যিটো বিভাগ ইয়াৰ এটা পদক্ষেপ আৰু তাৰ দ্বাৰা দি এই ভূমিপুত্ৰ খিলঞ্জীয়া মানুহসকল কলা সংস্কৃতি বিশ্বাস আৰু পৰম্পৰা জীয়াই ৰখাৰ কাৰণে যিটো পদক্ষেপ লোৱা হৈছে মই মোৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়ানীক অন্তৰৰ পৰাই মই ধন্যবাদ জনাইছোঁ যে এইটোৰ দ্বাৰা দি আজি অসমত বসবাস কৰা ভূমিপুত্ৰ খিলঞ্জীয়াসকলৰ বিশ্বাস আৰু আস্থা আকৌ এই চৰকাৰৰ প্ৰতি বৃদ্ধি হৈছে বুলি মই আজি ক'ব বিচাৰোঁ। লগতে আজি মই এইখিনি কথাও ক'ব বিচাৰোঁ যে আমাৰ ভূমিপুত্ৰসকল যিসকল জনজাতি হয় বা খিলঞ্জীয়া হয় সেইসকল ভূমিহীন হিচাপে থাকিব নালাগিব। অসমত প্ৰতিটো ভূমিহীন ব্যক্তি ভূমিপুত্ৰ খিলঞ্জীয়া জনজাতিসকলক ভূমি দিয়াৰ কাৰণে আমাৰ চৰকাৰ যে এটা প্ৰতিশ্ৰুতিবদ্ধ এই বাজেটত আজি উল্লেখ কৰা হৈছে। আজি চিটিজেন্স নাগৰিকসকলৰ নিৰাপত্তাৰ প্ৰশ্ন, বাচ্চাবিলাকৰ নিৰাপত্তাৰ প্ৰশ্ন, বয়োজ্যেষ্ঠ ব্যক্তিসকলক যত্ন লোৱাৰ প্ৰশ্ন আৰু দুৰ্বল শ্ৰেণী বা মহিলাসকলৰ যিটো নিৰাপত্তাৰ প্ৰশ্ন সকলোবোৰ সন্নিৱিষ্ট কৰি এই বাজেটখন তৈয়াৰ কৰা হৈছে। এইটো সম্পূৰ্ণভাৱে 5 বছৰৰ কাৰণে এটা ভিজন ডকুমেণ্ট যিটো কোৱা হৈছে এইটো সঁচা অৰ্থতে কোৱা হৈছে। তেওঁ এজনী মহিলা বিত্তমন্ত্ৰী হোৱাৰ কাৰণে আমি তেওঁক প্ৰশংসা কৰিব লাগে বুলি কোনো কথা নাই, কিন্তু প্ৰশংসা কৰিব লাগিব বাজেটত কি এটা প্ৰতিফলন ঘটিছে। ইয়াত দেখিছোঁ আমি তেওঁৰ এজন মাতৃৰ হৃদয় ইয়াত ৰিফ্লেকশ্যন হ'ল আৰু লগতে তেওঁ এজন শক্তিশালী আৰু সবল এজন নেত্ৰী হিচাপেও নিজকে প্ৰমাণ কৰিব পাৰিছে। সেইকাৰণে মই তেখেতক অভিনন্দন জনাইছোঁ। আজি পাৰ্টিকুলাৰলি মই BTAD অঞ্চলৰ পৰা আহিছোঁ যে মই আজি ক'ব বিচাৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়াও আছে, শান্তি প্ৰতিষ্ঠা আমাৰ চৰকাৰৰ বাবে প্ৰতিখন চৰকাৰৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান। ৰাজনৈতিকভাৱে আমাৰ বহুতবোৰ আমি কমিটমেণ্ট দিওঁ, কিন্তু 2020 চনৰ 27 তাৰিখ জানুৱাৰীত যিটো চুক্তিখন হ'ল সেইটো এটা চুক্তি মাত্ৰ নহয়, সেইটো বাস্তৱত আখৰে আখৰে ৰূপায়ণ কৰাৰ দ্বাৰা দি ইয়াত স্থায়ী শান্তিটো আমি আনিব পাৰোঁ। তো তাৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ। লগতে এই চুক্তিৰ লগতে সমগ্ৰ অসমত বসবাস কৰা বড়োসকলৰ উন্নয়নৰ কাৰণে BKWC যিটো গঠন কৰা হ'ল, এতিয়া গঠন কৰাৰ পিছত আমাৰ চৰকাৰৰ সন্মুখত এটা দায়িত্ব আহি গ'ল যে সেই এৰিয়াবোৰ কেনেকৈ উন্নতি কৰিব পাৰি। লগতে কাৰ্বি আংলং আৰু ডিমা হাছাওত আজি নতুনকৈ উগ্ৰবাদৰ যিটো সমস্যা সৃষ্টি হৈছে, মই ভাবোঁ উগ্ৰবাদীক যিটো দমন কৰা বা উগ্ৰবাদী সমস্যাটো সমাধান কৰাটো আগৰ দৰে আগত যি পৰম্পৰা আমি মানি আহিছিলোঁ সেই পৰম্পৰাটো অলপমান তাৰ পৰা আঁতৰি আহি পেলাই আমি অলপ বেলেগ এটা পলিচিত আগবাঢ়ি যাব লাগিব। আমাৰ এপ্ৰ'চবিলাক আমি আগবাঢ়ি যাব লাগিব। আমি এই বিশ্বাসটো ল'বই লাগিব যিবিলাকে উগ্ৰবাদৰ ৰাস্তা লৈছে তেওঁলোকেও আমাৰে মানুহ আৰু তেওঁলোকে কোৱা সমস্যাবিলাক আমি সমস্যা এই সমাধান কৰিব পৰা ক্ষমতাৰ বাহিৰত নহয়।
আমি কৰিব পাৰিম এই এপ্ৰ'চত আগবাঢ়ি গ'লে আমি সমাধানটো আনিব পাৰিম এতিয়া হেণ্ডলুম টেক্সটাইল ছেক্টৰ এজন বিভাগীয় মন্ত্ৰী হিচাপে মই ধন্যবাদ দিম যে আমাৰ বিত্তমন্ত্ৰী বাইদেউ তেওঁ মানে হেণ্ডলুম টেক্সটাইল ছেক্টৰত 377.18 কোটি টকা ধাৰ্য কৰিছে আৰু ইয়াৰ লগতে এটা প্ৰতিশ্ৰুতি দিছে এই বাজেটত কোৱা হৈছে যে আমাৰ গাঁৱৰ শিপিনীসকলে বনোৱা কাপোৰবিলাকক কিনা হ'ব অসম চৰকাৰে কিনিব আৰু আৰ্টফেড আৰু AGMC থ্ৰুদি তাৰ কাৰণে 100 কোটি মানে টকা দিব বুলি তাৰ দ্বাৰা দি সত্য গাঁও অঞ্চলত যিসকল শিপিনী আছে তেওঁলোকে মানে বোৱা কাপোৰবিলাকক বৰ এটা বজাৰ পাব আৰু তেওঁলোকৰ আৰ্থিক মানে যিটো সাহায্য বা আৰ্থিক সহযোগিতা তেওঁলোকলৈ দিয়া হ'ব লগতে আমাৰ বাজেটত আমি ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এটা প্ৰস্তাৱ দিছোঁ যে ইণ্টিগ্ৰেটেড যিটো হেণ্ডলুম পাৰ্ক কাজিৰঙাত 130 কোটি টকাৰ এটা প্ৰজেক্ট আছে সম্পূৰ্ণ কৰিব লাগে সেইটো সম্পূৰ্ণ কৰা হ'ব বুলি আমাক প্ৰতিশ্ৰুতি দিছে সময় সমাপ্ত হৈছে আপোনাৰ মই 1 মিনিটত মানে শেষ কৰিব বিচাৰিছোঁ আৰু সয়েল কনজাৰ্ভেশ্যন বিভাগত আমাৰ এটা কিছু টকা দিছে আমাক তাৰ কাৰণে ধন্যবাদ দিছোঁ কিন্তু কিছুমান প্ৰস্তাৱনা আছিল 5টা নতুন ডিভিজনেল অফিচ বনাব লাগে অসমত সঠিকভাৱে পৰিচালনা কৰিবৰ কাৰণে সেইখিনিও ভৱিষ্যতত বিবেচনাধীন বা বিবেচনা হ'ব বুলি মই ভাবোঁ আৰু বেছি কথা কৈ পেলাই মই সময় ল'ব খোজা নাই মই এজন মন্ত্ৰী হৈছোঁ যদিও এজন সদস্য হিচাপে হওক বা এজন মন্ত্ৰী হিচাপে হওক আজি এই সদনত মোৰ মেইডেন স্পীচ কাৰণ মই কোনোদিন বিধানসভাত অহা নাছিল আৰু এইখন বিধানসভাত আজি প্ৰথম তথাপিও আপোনাৰ ছাপোৰ্ট লোৱাটো মোৰ কাৰণে কি হ'ব এতিয়া বিপদজনক হ'ব নেকি এই ছাপোৰ্টটো আপুনি বাহিৰত দিয়ক মোক থেংক ইউ ভেৰি মাছ আৰু মোৰ ক'ব লগা একো নাই শেষ কৰিছোঁ ধন্যবাদ অনাৰেবল চিফ মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় ৰিপ্লাই বাজেট বক্তৃতাত সাধাৰণতে মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী হৈ নাথাকিলে অংশগ্ৰহণ নকৰে আৰু বাজেটৰ উত্তৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে দিব মই খালি অকণমান আমাৰ দলৰ কাৰণে যিখিনি টাইম এলোকেশ্যন আছিলে তাৰ পৰা মই কিছু কথা ক'ব খুজিছোঁ যিখিনি ৰেকৰ্ডত থকাটো খুব অত্যন্ত প্ৰয়োজন পোনপ্ৰথমে মই সঁচা অৰ্থত গৌৰৱ অনুভৱ কৰিছোঁ যে মই মুখ্যমন্ত্ৰীত্বৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত এগৰাকী মহিলা বিধায়িকাক বিত্তমন্ত্ৰীৰ দায়িত্ব দি অসমৰ বাৰ্ষিক বাজেট উত্থাপন কৰাৰ বাবে তেখেতে যি গৌৰৱ অৰ্জন কৰিলে তাৰ বাবে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিচাপে আৰু এজন নাগৰিক হিচাপে অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ মই অজন্তা নেওগ ডাঙৰীয়ানীক তেখেতৰ মাতৃত্বৰ মমতাময়ী আৰু মাতৃত্বৰ স্পৰ্শৰে তেখেতে কোভিডৰ এই ভয়ংকৰ বিপদৰ সময়ত যি সাহসেৰে 1,07,000 কোটি টকা ব্যয় সাপেক্ষে এখন বাজেট সদনত দাখিল কৰিলে তাৰ বাবে মই তেওঁক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সাধাৰণতে মই দেখিছোঁ আমাৰ শিৱসাগৰ সমষ্টিত পৰা নিৰ্বাচিত হৈ অহা বিধায়ক অখিল গগৈ ডাঙৰীয়া এটা প্ৰশ্ন কৰিছিলে তেওঁ বুজি পোৱাত অসুবিধাৰ কাৰণে নতুনকৈ আহিছে যে যোৱাবাৰ 1,22,000 টকাৰ বাজেট আছিল এইবাৰ 1,07,000 কেনেকৈ হ'ল আচলতে বাজেটৰ সাইজ কিমান হয় সেইটো এই মুহূৰ্তত নিৰূপিত নহয় আৰু দুখনকৈ সাপ্লিমেণ্টাৰী ডিমাণ্ড আহিব আৰু তাৰ পিছতহে একচুৱেলি বাজেট কিমান আছিল সেই বিষয়ে নিৰূপিত হ'ব যোৱাবাৰো যদি বাজেট দেখে মোৰ 99,000 crore মই বাজেট দিছিলোঁ আৰু মাৰ্চত গৈ বাজেটখন 1,22,000 টকা হ'লগৈ উইথ সাপ্লিমেণ্টাৰী সেইকাৰণে বাজেটৰ সাইজৰ ওপৰত আজি বিতৰ্ক নহয় বাজেটৰ সাইজৰ ওপৰত মাৰ্চত যেতিয়া ফাইনেল সাপ্লিমেণ্টাৰী আহিব তেতিয়া ইনফেক্ট অহা 10 তাৰিখে
এই হাউচ চলি থাকোঁতে আমি আৰু এখন ছাপ্লিমেণ্টাৰী আনি আছোঁ উইদিন দিছ কাৰেণ্ট বাজেট ছেশ্যন, অৰ্থাৎ এই বাজেট ছেশ্যনেই বাজেটৰ চাইজ 1,10,000 টকালৈকে বৃদ্ধি হ'ব। কিয় আনিবলগীয়া হৈছে সেই বিষয়ে আমি দৃষ্টি নিক্ষেপ কৰিম। বিৰোধী দলপতিগৰাকীয়ে আমাক সোঁৱৰাই দিছে যে আপোনালোকে বাজেটৰ কথাবিলাক পালন নকৰে। মই ভাবোঁ যে বহুত ক্ষেত্ৰত বিৰোধীয়ে আমি কৰা ভাল কামবিলাকৰ খবৰ নাৰাখে কাৰণে আমি কি কি কাম কৰি আছোঁ গম পোৱা নাযায়। এটা কথা কোৱা হ'ল যে যোৱাবাৰ আমি বিনামূলীয়া ইউনিফৰ্মৰ কথা কৈছিলোঁ, ইউনিফৰ্ম দিয়া নাই। স্কুল মেনেজিং কমিটিবিলাকত খবৰ ল'ব যে 9-10ৰ ইউনিফৰ্মৰ টকা তাত জমা আছে, অৰ্থাৎ মাৰ্চ মাহৰ আগতেই 9-10ৰ ইউনিফৰ্মৰ টকা আমি ৰিলিজ কৰি দিছোঁ আৰু টকাৰ পৰিমাণটো মই ক'বই পাৰোঁ যে কিন্তু ক'ভিডৰ কাৰণে ল'ৰা ছোৱালীবিলাক যিহেতু স্কুলত যোৱা নাই, গতিকে স্বাভাৱিকভাৱে স্কুল মেনেজিং কমিটিয়ে তেওঁলোকৰ যোগ ল'ব পৰা নাই। সেই গতিকে আমাৰ ফালৰ পৰা মই জাষ্ট আমি 45 কোটি 48 লাখ টকা 6,50,792 গৰাকী ষ্টুডেণ্টৰ ক্লাছ 9 আৰু 10ৰ বিনামূলীয়া ইউনিফৰ্মৰ কাৰণে মাৰ্চৰ আগতে আমি ৰিলিজ কৰি দিছোঁ। গতিকে একশ্যন টেকেন ৰিপৰ্টতো যোৱাবাৰ বাজেটৰ এতিয়া দিমহে জুলাই মাহত। এতিয়ালৈকে মাৰ্চৰ 31 তাৰিখে যি টকা আহিলে তাৰ একশ্যন টেকেন ৰিপৰ্টটোতো তাৰ আগৰবাৰ সেইটো এনাউন্সমেণ্টত নাছিলে, এইটো 2020-21। গতিকে এটা প্ৰয়াস হয় বাজেটত উল্লেখ কৰা প্ৰত্যেকটো কাম যে ইমপ্লিমেণ্ট কৰিব পাৰি। যদি বিৰোধী দলে বিচাৰে বাজেটখন ৰিচাৰ্চ কৰে যে কি কি হোৱা নাই, ডেফিনেটলি 2-3টা পইণ্ট পাব। কিন্তু যদি কংগ্ৰেছৰ যদি বাজেটবিলাক ৰিচাৰ্চ কৰে তেতিয়াহ'লে এনেকুৱা পাব 90%তে হোৱা নাছিল। আমাৰ মনত আছে এবাৰ তেখেত আমাৰ মাজত নাই, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই কৈছিল যে মোৰ 5 বছৰ হৈ গ'ল, এইবাৰ বিহুত মই চবকে নগদ টকা দি দিম। এটা বহুত ডাঙৰ প্ৰমিজ আছিল, কিন্তু মানুহেতো এটকাও নাই পোৱা। গতিকে আমাৰ কথাটো হ'ল 2001 চনৰ পৰা 2020 চনলৈ যদি এটা পৰ্যালোচনা কৰা হয় তেতিয়াহ'লে দেখিব সদনৰ পবিত্ৰতা বাঢ়িছে। সদনত বিত্তমন্ত্ৰীয়ে যি প্ৰমিজ কৰে আগতে এটা 10% ৰখা হৈছিল, এতিয়া গৈ গৈ সেই প্ৰমিজ ৰখাটো গৈ 80%ত ভৰি দিছে। আৰু মই এইটো দায়িত্ব সহকাৰে কৈছোঁ, 1 চনৰ পৰা বাজেটবিলাক যদি এনালাইচিছ কৰে 10 বুলি কওঁতে মই অলপ লিটাৰেৰী কৈছোঁ, কিন্তু যদি একেবাৰে পইণ্ট যোগ কৰে, কেতিয়াবা ভাত চাহ খাওঁতে ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত মই বহি ল'ম যে 2001 চনৰ পৰা 2015 চনৰ বাজেট যেতিয়া দিছিল তাৰ ইমপ্লিমেণ্টেশ্যন পাৰ্চেণ্টেজ আৰু যিটো আজি আমাৰ যিটো ইমপ্লিমেণ্টেশ্যন পাৰ্চেণ্টেজ তাতকৈ ডাঙৰ কথা। বিৰোধী দলপতিগৰাকী হৈছে সদনৰ গণতন্ত্ৰ ৰক্ষা কৰাৰ তেখেতৰ এটা ডাঙৰ দায়িত্ব। এটা উদাহৰণ দিয়ক যে ভাৰতত কোনখন ৰাজ্য আছে যিখন ৰাজ্যৰ বিত্তমন্ত্ৰীয়ে বাজেট দি সাহসেৰে একশ্যন টেকেন ৰিপৰ্ট দিয়ে মই এইখিনি কাম কৰিলোঁ বুলি, আৰু নকৰাখিনিও কয় যে আমি কৰিব পৰা নাই। যোৱাবাৰ অষ্টাদশ উন্নয়নৰ মুকুতামালাৰ কথা কোৱা হৈছিল, তাত আমি কৈছিলোঁ যে আমি নুমলীগড়ৰ শ্বেয়াৰ কিনিলোঁ নে নাই? আমিতো কিনিলোঁ। তাতে কোৱা হৈছিল অন্ন যোজনা আমি আনিম, বিনামূলীয়া চাউল দিম, দিলোঁ নে নাই? দিলোঁ। জ্যোতিষ্মান আছাম কৰিম, আজি 30 ইউনিটলৈকে বিজুলী ৰেহাই পায় নে নাপায়? পায়। আজি আমি কৈছিলোঁ স্বামী বিবেকানন্দ স্বয়ম আঁচনি কৰিম, কৰিলোঁ নে নাই? কৰিলোঁ। তাৰপিছত আমি ক'লোঁ চাহ বাগিচাৰ ধন পুৰস্কাৰ দিম, দিলোঁ নে নাই? দিলোঁ। তাৰপিছত আমি কৈছিলোঁ ৱেলফেয়াৰ স্কিম অফ টি ট্ৰাইবছ আদিবাসীৰ যিমান লিষ্টত কৈছিলোঁ গোটেইখিনি হ'ল। তাৰপিছত আমি কৈছিলোঁ অৰুন্ধতী স্কিম লাগু হৈ গ'ল। তাৰপিছত আমি কৈছিলোঁ কম্প্ৰিহেনচিভ ছ'চিয়েল ছিকিউৰিটি স্কিম কনকলতা ইন্দিৰা মিৰি বিধৱা পেঞ্চন দিলোঁ নে নাই? দিলোঁ। তাৰপিছত আমি কৈছিলোঁ কনকলতা মহিলা সবলীকৰণ যোজনা কৰিম, 700 কোটি টকা 50,000 টকা চেল্ফ হেল্প গ্ৰুপক দিলোঁ নে নাই? দিলোঁ। অসম মালা কৰিম বুলি কৈছিলোঁ, কৰিলোঁ নে নাই? কৰিলোঁ। তাৰপিছত প্ৰজ্ঞান ভাৰতীত স্কুটি দিম বুলি কৈছিলোঁ, দিলোঁ নাই? ছোৱালীবিলাকে ইমান ধুনীয়াকৈ স্কুটি চলাই থাকে। তাৰপিছত আমি কৈছিলোঁ আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন কৰিম,
গোটেই হস্পিটেল বৰপেটাত চেমানদাই কেইদিনমান আগতে চায়ে আহিছে কেঞ্চাৰ হস্পিটেল ইমান ডুব কৰি আগবাঢ়ি আহিছে অহা 24 তাৰিখে কিছু কাম হ'ব ভ্ৰমণ সাৰথী ব্লু বাছ গুৱাহাটীত চলিছে নে নাই চলিছে অসম দৰ্শন নামঘৰে ঘৰে টকা পালে নে নাই পালে যুৱ আৰোহণ স্কিম হ'ল নে নাই আজি সোণালী শৈশৱ ৰূপালী পাঠশালা আমি যিবিলাক স্কুলত টকা দিয়াৰ কথা আছিল আপোনালোকে মেনেজিং কমিটিক খবৰ কৰিব চবতে টকা গুচি গ'ল টিচাৰ প্ৰভিন্সিয়েলাইজ 29,000 শিক্ষক কৰা হ'ল নে নাই অৰুণোদয় দিয়া হ'ল নে নাই এতিয়া মোক কওক 18টাৰ কোনটো কাম আমি কৰা নাই আজি কোন বিত্তমন্ত্ৰী আছে যে 18টাৰ 18টাই 100ৰ ওপৰত 100 নম্বৰ পোৱা কোন বিত্তমন্ত্ৰী ইয়াত আছে আৰু যি ধৰণে ৰকিবুল হুছেইন ডাঙৰীয়াই ক'লে যে 1 কোটি দিম বুলি কৈছিল আপোনালোকে দিয়া নাই অমুক কৰ নাই তমুক কৰ নাই তো মানুহে আমাক এনেই ইয়াত ভোট দি পঠাই দিলে নেকি আচৰিত কথা অলপ আগতে মই ৰকিবুল হুছেইন ডাঙৰীয়াৰ ভাষণটো শুনি আছিলোঁ এনেকুৱা লাগে যেন তেওঁ চৰকাৰৰ ফালৰ পৰা কৈ আছে আমিহে বিৰোধীত বহি আছোঁ তেনেকুৱা হোৱা নাই নহয় অসমৰ মানুহে স্বীকাৰ কৰিছে যে বাজেট হওক প্ৰতিশ্ৰুতি পূৰণত হওক we are doing much better than the Congress. আজি কংগ্ৰেছৰ ভোট যি ধৰণে সিঁচৰিত হৈ আছে আৰু আমি সীমিত সাধনৰ মাজত আমাৰ বিধায়কসকলে যি ধৰণে শিক্ষাৰ বাউণ্ডাৰী কোবাই খেলি জিকি আহিছে আপোনালোকে নিজে কম্পেয়াৰ কৰক আমাৰ সাধন সীমিত আমি জনিয়াত যাব নোৱাৰো বাগবৰত যাব নোৱাৰো আমাৰ সীমিত সাধনৰ মাজত আমি যিটো স্ক'ৰ কৰি জিকি আহিছো এনেইতো কেতিয়াও মানুহে ভোট নিদিলেহেঁতেন আজি আপোনালোকে প্ৰায় বাজেট বক্তৃতাৰ সময়ত আমি কিছুমান কথা নকৈ যে ইমান হাজাৰ কোটি টকা লোন মূৰৰ ওপৰত আছে অধ্যক্ষ মহোদয় লোনৰ গন্তি তেনেকে নহয় কনষ্টিটিউশ্যনত এটা প্ৰভিজন আছে আৰ্টিকল 292 অফ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া 292 কনষ্টিটিউশ্যন অফ ইণ্ডিয়াত কেন্দ্ৰীয় চৰকাৰে নিৰ্ধাৰণ কৰে যে এখন ৰাজ্যই কিমান লোন ল'ব That is not on me. আপোনালোকে কনষ্টিটিউশ্যনৰ আৰ্টিকল 292 পঢ়িব ইট ইজ ডিচাইডেড বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট যে এখন ৰাজ্যই কিমান টকা লোন ল'ব আৰু আমি যদি লোন নলওঁ যদি এজন সফল ব্যৱসায়ীয়ে যদি বেংকৰ পৰা লোন নলয় তাৰ সম্পদ কেনেকৈ বাঢ়িব আজি মুকেশ আম্বানীৰ মূৰৰ ওপৰত টাটাৰ মূৰৰ ওপৰত আটাইতকৈ বেছি লোন কাৰণ বেংকে তেওঁলোকক লোন দিয়ে তেওঁলোকৰ ঘূৰাব পৰা কেপাচিটিটো বেছি আছে কাৰণে এই যে প্ৰতিজন মানুহৰ ওপৰত মূৰৰ ওপৰত কিমান লোন বুলি এটা প্ৰশ্ন আহে উল্টাই যদি আমি কৰোঁ প্ৰতিজন মানুহৰ ওপৰত মূৰৰ ওপৰত সম্পদ কিমান বুলি তেতিয়া হিচাপটো ওলাব এই বছৰ প্ৰতিজন মানুহৰ মূৰত সম্পদ হৈছে 3,50,000 কোটি টকা তাৰ বিপৰীতে আমি লোন ল'ম 18,000 কোটি টকা 3,50,000 কোটি টকা সম্পদৰ বিপৰীতে এই বছৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট অফ দ্য ষ্টেট is 3,50,000 crores. Against that, we are going to take loan of 18,000 crores. গতিকে যদি মোৰ প্ৰত্যেকজনৰ ওপৰত মোৰ সম্পদ বেছি আছে সম্পদৰ বিপৰীতে লোন লোৱাত কোনো আপত্তি নাই মই দেৱব্ৰত শইকীয়া ডাঙৰীয়াক আৰু ৰকিবুল হুছেইন ডাঙৰীয়াক অনুৰোধ কৰিম যে কেতিয়াবা আপোনালোক পাঞ্জাৱলৈকে যাব ইট ইজ এ কংগ্ৰেছ ৰুল ষ্টেট পাঞ্জাৱত ডেট জিএছডিপি ৰেচিঅ' আছে 39.9%. তাৰমানে জিএছডিপি আৰু ডেপ 3,50,000 আৰু 18,000 যিটো ডেপ জিএছডিপি ৰেচিঅ' হয় কংগ্ৰেছ ৰুল ষ্টেট পাঞ্জাৱৰ ডেপ জিএছডিপি ৰেট আছে 39.9%. তাৰপিছত আৰু এখন কংগ্ৰেছ ৰুল ষ্টেট আহক ৰাজস্থানৰ ডেপ জিএছডিপি ৰেচিঅ' আছে 33.6%. কেইদিনমান আগতে আমাৰ ইয়াৰ এজন বিধায়কে মমতা বেনাৰ্জীক লগ কৰিব গৈছিল লগ পালে নাই নাজানো বেংগলত ডেপ জিএছডিপি ৰেচিঅ' আছিলে 32.6% আৰু অসমৰ ডেপ জিএছডিপি ৰেচিঅ' হৈছে অনলি 18.9%. So we are much better fiscally managed state than any other Congress rule state. Than any other Congress rule state in this country. আৰু যদি কেতিয়াবা অসম 5খন ৰাজ্যৰ ভিতৰত আহিছে নাই কেতিয়াবা কয় ইভেন গুজৰাটৰ জেপ জিএছডিপি ৰেচিঅ' হৈছে 19.2 and against that অসমৰ ডেপ জিএছডিপি ৰেচিঅ' হৈছে 18.9.
This is the estimate as of now, as I speaking. It was concluded in 31st March. This is a report from the Comptroller Auditor General. আমি তো এনে নলওঁ। So this is the data. অধ্যক্ষ মহোদয়, অসমৰ যিটো আমি লোন ল'ব পাৰোঁ at any point of time, সেইটো হৈছে 28.5% of our GDP. This is what central government has fixed. যে অসমে 28.5% লোন ল'ব পাৰে। আমি লোন লৈ থৈছোঁ 22%। তাৰমানে অহা বাজেটত যদি মই আৰু 6% লোন ল'ব খোজোঁ আউট অফ দ্য টোটেল GSDP, আই কেন। আৰু যদি কেৰেলাৰ ধৰণৰ মহাৰাষ্ট্ৰ ধৰণৰ ষ্টেট আপোনালোকে চাব যায়, মহাৰাষ্ট্ৰ হৈছে ইণ্ডিয়াৰ আটাইতকৈ ধৰুৱা ৰাজ্য যদি সেই হিচাপে চাব যায়, কিন্তু এখন ধনী ৰাজ্য, কাৰণ যিমানে ধনী হ'ব সিমানে আপুনি ধাৰ ল'ব পাৰিব। মহাৰাষ্ট্ৰ চৰকাৰেও ধাৰ লয় আৰু মহাৰাষ্ট্ৰৰ আৰ্বান ডেভেলপমেণ্ট ছ'চাইটি, পাৱাৰ ছ'চাইটি, যিমান ইউটিলিটি আছে সকলোৱে ধাৰ লয়। আমিতো আমাৰ ধাৰ লোৱা কেপাচিটি অনুপাতে আমি ধাৰ লোৱা নাই, আৰু সেইকাৰণে আমি বহুত ক্ষেত্ৰত আণ্ডাৰ ডেভেলপ হৈ আছোঁ। কাৰণ যদি ইনভেষ্ট নহয় ৰিটাৰ্ণ ক'ৰ পৰা হ'ব? সেইকাৰণে মই ভাবোঁ যে এই বিষয়বিলাকত সাধাৰণ মানুহক বিপথে পৰিচালিত কৰাতকৈ প্ৰথম বিৰোধী দলপতিসকলে বা আমাৰ বিধায়কসকলে যদি কংগ্ৰেছ ৰুল ষ্টেটৰ ফাইনেন্স মিনিষ্টাৰসকলৰ লগত কথা পাতে, দেন ইউ উইল বি এবল টু এপ্ৰিচিয়েট আৱাৰ পজিশ্যন। কাৰণ কংগ্ৰেছ ৰুল ষ্টেটৰ ফাইনেন্স মিনিষ্টাৰসকলক মই লগ পাই থাকোঁ GSTৰ মিটিঙত। দে আৰ ভেৰি নলেজেবল পাৰ্চন। আৰু তেওঁলোকৰ লগত যদি এবাৰ আপোনালোকে কথা পাতে যে অসমৰ বিত্তমন্ত্ৰীয়ে কৈছে আপোনাৰ বোলে আমাতকৈ লোন বেছি, তেতিয়া যদি মই ভুল কোৱা বুলি কয় নেক্সট হাউচত আপোনালোকে আহি এই ষ্টেটমেণ্টখিনি দিব। এণ্ড দে আৰ ভেৰি নলেজেবল পাৰ্চন। এতিয়া মোৰ সৌভাগ্য নাই বাইদেউ বহে GST কাউন্সিলৰ মিটিঙত, মই সদায় তেওঁলোকৰ লগত বহোঁ, চামাহাও মোক মৰমো কৰে, আৰু তেওঁলোকে মোক কৈ থাকে আৰে তুম লোন কিয় नहीं ले रहा है, लोन ले लो जब तुम्हारा 28% का कैपेसिटी है। তেতিয়া মই কওঁ যে আমি অলপ কনজাৰভেটিভ, সেইকাৰণে আমি কমত আছোঁ। এণ্ড দিজ আৰ ডেটা। মই বিৰোধী 16 চনত লোন লৈ আমি সমালোচনা কেতিয়াও কৰা নাই। মইতো আপোনালোকৰ লগতে আছিলোঁ, সমালোচনা কৰাৰ সুযোগ ক'ত? 16 চনত মই লোন লোৱালৈ কেতিয়াও সুযোগ কৰা নাই। যিটো হিতাধিকাৰীৰ সুযোগ লৈছে মই কম, হিতাধিকাৰী যিটো কথা কোৱা হৈছে সেইটো মই কম, সেইটো মই নকওঁ। এতিয়া ৰকিবুল হুছেইন ডাঙৰীয়াই কৈছে যে হিতাধিকাৰীক লৈ আমি সমালোচনা কৰিছোঁ। মই আজিও সমালোচনা কৰোঁ। ধুতি, কম্বল, সূতা, এটা ৰকিবুল হুছেইন ডাঙৰীয়াই যিটো গৌৰৱেৰে ক'লে যে আমি ধুতি দিছোঁ, কম্বল দিছোঁ, এইটো মই সমালোচনা কৰোঁ। কিন্তু অৰুণোদয় ইজ এ ডিফাৰেণ্ট স্কিম অল টুগেডাৰ। অৰুণোদয়ত আমি কি কৈছোঁ, যদি আপোনালোকে যোৱা বছৰৰ মোৰ বাজেট বক্তৃতা চাই, তাত আমি কৈছোঁ যে ডিফাৰেণ্ট বেনিফিচিয়াৰী যিমান স্কিম আছে আমি আৰু ডিপাৰ্টমেণ্টবিলাকৰ পৰা বেনিফিচিয়াৰী স্কিম নিদিওঁ, আৰু গোটেই বেনিফিচিয়াৰী স্কিমবিলাক সমাহিত কৰি আমি লাহে লাহে 3000 টকালৈকে মানুহক অৰুণোদয় দিম। আজি ইয়াতে লোন লোৱাত মই ক্ৰিটিচিজম, তাত লাইন আছে, আগৰ আৰু পিছৰ লাইন আছে। এতিয়া চাণক্যৰ কথা কোৱা হৈছে। সম্পদ আজি কি ধৰণে অসমলৈ আহিছে আপোনালোকে চাওক। যোৱা বছৰ মই মোৰ বাজেট বক্তৃতাৰ সময়ত মই কৈছিলোঁ যে আমাৰ এনেকুৱা এটা অৱস্থা হৈছিল, আমাৰ বিৰোধী পক্ষৰ সদস্যসকলে জানিব লাগে যে 2015-16 চনত অসমৰ টেক্সৰ গ্ৰোথ আছিল কিমান জানেনে? অনলি 2%, অল টাইম ল'। অল টাইম ল'। টেক্স ডিপাৰ্টমেণ্ট এক প্ৰকাৰ বন্ধ হৈ গৈছিল। তাৰ বিপৰীতে আজি আমি যি ধৰণে GST কালেকশ্যন কৰিছোঁ বা যি ধৰণে আমি GST পাইছোঁ, মই ভাবোঁ যে অসমে গৌৰৱ কৰিব লাগে। আজি 2017 চনত আমাৰ GSTৰ কালেকশ্যন আছিল 5000 কোটি টকা। 2018-19ত GSTৰ কালেকশ্যন হ'ল 8856 কোটি টকা। 2019-20ত কালেকশ্যন হ'ল 10939 কোটি টকা, আৰু যোৱা বছৰ কৰোনাৰ মাজতো 9700 কোটি টকা। এইটো ব্যক্তি জীৱনৰ সততা নহ'লে টেক্স কালেকশ্যন হ'ব নোৱাৰে নহয়। আজি GSTত আমি গোটেই দেশৰ ভিতৰতে আমি ভাল কৰি আছোঁ, কোভিড সময়টোক বাদ দিলোঁ। আজি যিটো চাণক্যৰ কথা মই কোট কৰিছিলোঁ যে সম্পদ লাগে, আৰু আজি আপোনালোকে সম্পদ চাওক।
যে যি সময়ত কংগ্ৰেছ দলে আমাক এৰি থৈ গৈছিল 4,800 4,500 কোটি টকা 5 বছৰৰ ভিতৰত আমি তাক অকল GST 10,000 কোটি টকাৰ ওপৰত লৈ গ'লো আৰু আটাইতকৈ ডাঙৰ কথা এক্সাইজৰ টেক্সৰ কথা কৈছে কংগ্ৰেছৰ দিনত এক্সাইজ কালেকশ্যন আছিল অনলি 450 crore যোৱা বছৰ আমি এক্সাইজতে কালেকশ্যন কৰিছো 2,200 crores 2,200 crores কিন্তু যদি 2011 আৰু 2016 5 বছৰ কম্পেয়াৰ কৰে 2006 আৰু 11 5 বছৰ কম্পেয়াৰ কৰে 2001 আৰু 6 5 বছৰৰ কম্পেয়াৰ কৰে সেই তিনিটা 5 বছৰৰ তুলনাত যোৱা 5টা বছৰ আছিল অসমৰ স্বৰ্ণিম যুগ আজি ইয়াত কোৱা হৈছে যে গাঁৱত আমি 1 কোটি টকা দিম বুলি কৈছিলো দিয়া নাই মাননীয় অধ্যক্ষ মহোদয় আমি 2016-17 চনৰ বাজেটত আমি কৈছিলো যে CMS গাড়ীৰ পৰা আমি 1 কোটি টকাকৈ দিম চৰকাৰ আমাৰ হাতত সম্পদ আহি পৰিলে ফাইনেন্স কমিশনৰ ডিভলিউশন গ্ৰান্ট এনাউন্স হল আমাৰ ষ্টেট ফাইনেন্স কমিশনৰ গ্ৰান্ট এনাউন্স হল আৰু আমাৰ নিজাকৈ CMS জাৰি হল আজি আমি 7 লাখ টকাৰ ট্ৰেক্টৰ CMS যোজনাৰ পৰা দিলো ডিভলিউশন ফান্ড যি আমি ষ্টেট ডিভলিউশন ফান্ড আৰু সেন্ট্ৰেল ডিভলিউশন ফান্ড যদি আপোনালোকে গন্তি কৰে অলমোস্ট প্ৰত্যেক গাঁৱত আমি 50 লাখ কৰি পঠাই দিছো প্ৰত্যেক গাঁৱত আমাৰ কোনবা দিনা পঞ্চায়ত মন্ত্ৰীয়ে গাঁও ওয়াইজ উত্তৰ দি দিব যে আমি কিমান দিলো আৰু এই বছৰ আমি ভৰত দাই কৈছে যে ভৰত নৰ ডাঙৰীয়াই কৈছে যে পুখুৰী কিয় লাগে নাও বৈচাতটো পুখুৰী আছে মাননীয় ভৰত নৰ ডাঙৰীয়াক আমি ক'ব খুজো যে জালুকবাৰীও নাও বৈচাৰ দৰে হ'ব খুজে তাত বেয়া কিয় পাব লাগে সো আজি আমি অসমৰ প্ৰত্যেকখন গাঁৱত আৰু এটা গাঁও কেন্দ্ৰিক বিকাশৰ যিটো ধাৰা যোৱাবাৰ প্ৰত্যেক গাঁৱত আমি ট্ৰেক্টৰ দিছিলো এইবাৰ প্ৰত্যেক গাঁৱত আমি প্ৰায় 10 লাখ টকাৰ এটা ফিচাৰী দিব খুজিছো 10-9 হৈ গ'ল তাৰ লগত ডিভলিউশনৰ পইচা গৈ থাকিব তাৰ লগত আমি 1 কোটি 1.5 কোটি 2 কোটিলৈকে আমি এই 5 বছৰত গৈ পাম গভৰ্ণমেণ্ট মানে ইট ইজ ফ্ৰম অল হেড আমি বাজেটৰ সময়ত গম পোৱা নাছিলো যে ডিভলিউশনৰ পইচা আহিব যেতিয়া আমি দেখিলো যে আমি ডিভলিউশনৰ পইচা পাই আছো CMS জাৰিৰ পৰা আমি বেলেগ কাম আৰম্ভ কৰিলো এখন খেলপথাৰ আৰম্ভ কৰিলো আমি বিভিন্ন সাবসিডি স্কিম আৰম্ভ কৰিলো এতিয়া মাননীয় অধ্যক্ষ মহোদয় ইয়াত বস্তুৰ দ্ৰব্যৰ দামৰ লগত বাজেট তুলনা কৰা হৈছে আমিতো কৈছো যে আমাৰ কৃষি কমিশন হ'ব লাগে আজি মিঠাতেলৰ দাম কোনে নিৰ্মাণ কৰে মিঠাতেলৰ খেতিয়কসকলে আমি ইয়াততো মিঠাতেল নবনাও আজি যদি অসমখন আমি স্বনিৰ্ভৰশীল কৰি গঢ়ি নুতুলো অসমৰ বাজেটে মূল্য বৃদ্ধি কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰে মোক এই বস্তুটো বুজাই দিয়ক কোনোবা এজন অৰ্থনীতিবিদে যে অসমৰ বাজেটত কি শক্তি আছে যি শক্তি দি গুজৰাটত উৎপন্ন মিঠাতেলৰ দাম আমি কন্ট্ৰোল কৰিব পাৰো অসমৰ বাজেটত কি সন্মোহিনী শক্তি কোনোবা এজন বিত্তমন্ত্ৰীয়ে দিব পাৰিব যে পাঞ্জাবত উৎপন্ন হোৱা চাউলৰ দাম আমি অসমত অসম চৰকাৰে কমাব পাৰো তেনেকুৱাটো ফৰ্মুলা কতো নাই মই বহুত বুদ্ধিজীৱীৰ লগত কথা পাতিছো যে বাজেট হলে মূল্য বৃদ্ধিৰ কথা কয় ৰাজ্য চৰকাৰে মূল্য বৃদ্ধি কেনেকৈ কমাব পাৰে উত্তৰ এটাই যে ষ্টেটত যদি প্ৰডাকশ্যন বাঢ়ে ডেফিনেটলি কেৰিং কষ্ট আদিৰ খৰচ নাথাকিব তেতিয়া আমাৰ ইয়াত মূল্য বৃদ্ধিটো হ্ৰাস হ'ব সেইকাৰণে এইবাৰ আমি বাজেটত প্ৰথম কৈছো যে এটা এগ্ৰিকালচাৰ কমিশন হ'ব আৰু এগ্ৰিকালচাৰ কমিশনটোৱে আমাক 5 বছৰ এটা দিক নিৰ্ণয় দেখুৱাব যে কেনেকৈ অসম সেলফ সাফিচিয়েন্ট হ'ব পাৰে এটা ঢিঙৰ বিধায়কে যিটো ফৰ্মুলা দিলে যে অৰুণোদয় 1000 দিলে মিঠাতেলৰ দাম বাঢ়িলে মিঠাতেলৰ পইচা আমি পাম নেকি এইবিলাক অদ্ভুত কথা ক'লে এটা তেলৰ দাম আৰবত বাঢ়ে তাৰমানে আৰবৰ সেঠৰ লগত মোৰ সম্পৰ্ক আছে নেকি তেলৰ দাম ইন্টাৰনেশ্যনেল মাৰ্কেটত বাঢ়িলে ভাৰতত বাঢ়ে হয়তো ভাৰত গভৰ্ণমেণ্টৰ টেক্স আছে বেলেগ কথা কিন্তু আৰবৰ সেটটো আমাৰ মতে নচলে চলিলে আপোনাৰ মতেহে চলিব গতিকে আজি কথাটো হ'ল যে বস্তুৰ দাম যদি নিয়ন্ত্ৰণ কৰিব লাগে এখন আত্মনিৰ্ভৰশীল অসম আমাক লাগিব আৰু সেই কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে আত্মনিৰ্ভৰশীল ভাৰত আৰু আমি কৈছো আত্মনিৰ্ভৰশীল অসম আজি
ইয়াতে স্মাৰ্টফোনৰ কথা কোৱা হৈছে। অধ্যক্ষ মহোদয়, মাতৃৰ মমতা আমি বুজিব লাগিব। আজি এনেকুৱা অৱস্থা হৈছে, মোৰ ৰাতিপুৱা ওলাই আহোঁতে সদায় দুখ লাগে। মোৰ ছোৱালীজনী ইংৰাজী স্কুলত পঢ়ে, যে পাপা মই ক্লাছত যাওঁ। বোলে ক'ভিড তই ক'ত ক্লাছত যাওঁ? না, ৰুমটোত সোমোৱাটোৱে ক্লাছ। তাইৰ হাতত এটা মোবাইল আছে, তাই ৰেগুলাৰ পঢ়ি থাকে। আৰু যেতিয়া আমাৰ আন ল'ৰাবিলাকত চাওঁ, প্ৰত্যেক মাক দেউতাকে কয় যে আজি স্কুল নাই, তেওঁলোকৰ হাতত এটা মোবাইল নাই, কৈছে ইণ্টাৰনেট কানেকশ্যন নাই। অধ্যক্ষ মহোদয়, আমি কৈছোঁ ইণ্টাৰনেট লোড আমি ফ্ৰী কৰি দিম, মোবাইলটো নিদিওঁ, লগত ইণ্টাৰনেটো আমি দিম, আৰু মেট্ৰিক পাছ কৰাৰ দিনাখন ল'ৰাটোৱে আমাক মোবাইলটো ঘূৰাই দিব। আমি ক্লিয়াৰলি কৈছোঁ, আজি যদি অসমীয়া স্কুলত পঢ়া ল'ৰা ছোৱালীয়ে ক্লাছ কৰিব নাপায় আৰু 6 মাহমান, এটা জেনেৰেশ্যন নষ্ট হৈ যাব। মইতো আশা কৰিছিলোঁ বিৰোধী দলপতিয়ে ক'ব যে গোটেই আঁচনি বেয়া, কিন্তু এই আঁচনিটো অন্তত এগৰাকী মাতৃয়ে ভাল আঁচনি এটা দিছে। মই ভাবিছিলোঁ যে চব আঁচনি বেয়া বুলি কওক। নহয়, তাত মই দেখিছোঁ কোৱালিফাইড ছাপৰ্ট, নট টোটেল ছাপৰ্ট। 25% ইণ্টাৰনেট আছে। এই ধৰণৰ আপোনাৰ স্পীচটো মই ডিটেইলছ পঢ়ি আহিছোঁ। ইট ইজ এ কোৱালিফাইড ছাপৰ্ট, নট টোটেল ছাপৰ্ট। মাননীয় অধ্যক্ষ মহোদয়, আজি নুমলীগড়ত আমি 2200 কোটি টকা বিনিয়োগ কৰিলোঁ। এতিয়া কৈছে আমি হিতাধিকাৰী সৃষ্টি কৰিলোঁ। নুমলীগড় শোধানাগাৰ কি আমাৰ হিতাধিকাৰী নেকি? আজি যদি বাজেটখন পুৰা পঢ়িব লাগিব, যদি অৰুণোদয় যদি আমি নিদিলোহেঁতেন, তেতিয়া আপোনালোকে ক'লেহেঁতেন সংকল্প পত্ৰত লিখিছে কিয় দিয়া নাই। আৰে ঘূৰিলেও মাৰ, নুঘূৰিলেও মাৰ, এইটোতো হ'ব নোৱাৰে। আজি আমাৰ সংকল্প পত্ৰখন ৰূপায়ণ কৰাৰ দায়িত্ব আমাৰ ওপৰত পঢ়ি দিয়ক। সেইখন আপোনালোকে বেছি নপঢ়িব, এইখন আপোনালোকে নপঢ়িব, এইখন আমাৰ পঢ়া বস্তু। সংকল্প পত্ৰৰ লগত চৰকাৰৰ কোনো সম্পৰ্ক নাই। চৰকাৰ মতে চলিব। সংকল্প পত্ৰ আমাৰ কাৰণে ডাইৰেকশ্যন। আমি যদি সংকল্প পত্ৰ ৰূপায়ণ কৰিব নোৱাৰোঁ, 5 বছৰ পিছত মানুহে ঠেলি আপোনালোকক ইয়াত পঠাব, আমি তাত যাম। গতিকে সংকল্প পত্ৰ আপোনালোকে নপঢ়িব, মিছগাইড হৈ যাব, তেতিয়া আৰু আপোনালোক বিজেপিত আহি যাব। এজনটো আহিলেই সংকল্প পত্ৰ পঢ়ি পঢ়ি, আৰু যদি বেছি সংকল্প পত্ৰ পঢ়ে, পিপুল উইল বি মটিভেটেড বাই দ্য আইডিঅলজি অফ দীনদয়াল উপাধ্যায় এণ্ড শ্যামা প্ৰসাদ মুখাৰ্জী। গতিকে মই আপোনালোকক অনুৰোধ কৰিম, আপোনালোকে সংকল্প পত্ৰ নপঢ়িব, কাৰণ মোৰ এইফালে ইমান জাগা নাই, মোৰ আনিব দিগদাৰ। গতিকে সংকল্প পত্ৰখন আপোনালোকে নপঢ়িব, সেইখন আমাক পঢ়াৰ কাৰণে দিয়ক। আমি পঢ়ি লাহে লাহে তাক ইমপ্লিমেণ্ট কৰি গৈ থাকিম। ভৰতদা বেছি পঢ়ি আছে, ভৰতদাৰ কাৰণে মই কৈছোঁ নাহু বৈশাত আমাৰ লগত আহি লাভ নহ'ব। সেইকাৰণে যদি ঢকুৱাখানাত ইচ্ছা আছে নৱৰ লগত কথা পাতি লওক, তেতিয়া সংকল্প পত্ৰ পঢ়ক। আদাৰৱাইজ আমাৰ সংকল্প পত্ৰখন আপোনালোকে নপঢ়িব। সেইখন দিছ ইজ এ সংকল্প বিটুইন পিপুল এণ্ড বিজেপি। কংগ্ৰেছ হেজ নাথিং টু ডু উইথ ডেট। এইখন যদি আমি ৰূপায়ণ নকৰোঁ, মানুহে আমাক ভোট নিদিব। গতিকে সংকল্প পত্ৰ ইজ এ সোলেম কমিউনিকেশ্যন বিটুইন আৱাৰ ভোটাৰ্ছ এণ্ড আৱাৰ পাৰ্টি। এখন পবিত্ৰ দস্তাবেজ, যিখন দস্তাবেজৰ অংশীদাৰ হ'ল বিজেপিক ভোট দিয়া সমাজখন আৰু বিজেপিৰ মন্ত্ৰীসভা বা বিধায়কসকল। দিছ ইজ এ সংকল্প পত্ৰ ইজ এ মিডিয়াম অফ সোলেম কমিউনিকেশ্যন বিটুইন আছ এণ্ড আৱাৰ ভোটাৰ্ছ। কংগ্ৰেছ হেজ নাথিং টু ডু উইথ দিছ। আপোনালোকে আমাৰ বাজেটক সমালোচনা কৰক, আপোনালোকে আমাৰ বাজেটৰ কথা কওক, সংকল্প পত্ৰৰ কথা আপোনালোকে ক'ব নালাগে। তেতিয়া মোৰ অলপ দেৰি লাগে, বিজেপি আপোনালোক নে আমি। আৰু সংকল্প পত্ৰখন ময়ো ভালদৰে এইকেইটা দিন পঢ়া নাই, বাইদেউক কৈছোঁ বাইদেউ পঢ়িব। আপোনালোকে মোতকৈও যদি বেছি পঢ়ি দিয়ে, তেতিয়াহ'লেতো মোৰে চাকৰি যাব, এইটোতো নহ'ব। গতিকে সংকল্প পত্ৰখন আমাৰ ওপৰত এৰি দিয়ক, আমি চাম। মাননীয় অধ্যক্ষ মহোদয়, ইয়াত কোৱা হৈছে যে ভৰত নৰহ ডাঙৰীয়াই কৈছে যে মথাউৰি নালাগে। শৰৎ সিংহৰ কথা কৈছে, কি কৈছে আপুনি? ঠিক আছে। মাননীয় ভৰত নৰহ ডাঙৰীয়াই কৈছে যে বানমুক্ত সম্ভৱ নহয়। মাননীয় অধ্যক্ষ মহোদয়, সম্ভৱ নোহোৱা কথা এটাকে যদি সপোন হিচাপে পম খেদি থাকোঁ, তাততো একো বেয়া কথা নাই। আজি আমি কৰিছোঁ কি, আমাৰ সদনে জানি ভাল পাব, এইবাৰ আমি কৈছোঁ যে 1000 কিলোমিটাৰ ৰাস্তা, 1000 কিলোমিটাৰ ৰাস্তা, মথাউৰিৰ ওপৰত আমি পকী কৰিম। একো নহ'লেও 1000 কিলোমিটাৰ ৰাস্তা, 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 10
ডিব্ৰুগড়ৰ পৰা মাজুলীলৈ চিধা মথাউৰি দি যাব পাৰি, চিমেণ্ট চাপৰি দি মাত মৰা হৈ। মই সেই শব্দবিলাক নকওঁ, মই বিনম্ৰতাৰে সৈতে ক'ম যে উইল বিল্ড 1000 কিলোমিটাৰ ৰোড অন এম্ব্ৰেকমেণ্ট, কাৰণ ব্ৰহ্মপুত্ৰৰ ওপৰত এক্সপ্ৰেছ হাইৱে সম্ভৱো নহয়, মাজত গেপ থাকিব। গতিকে যিটো কথা নহয়, মই বিনম্ৰতাৰে ক'ম যে আমি মথাউৰিৰ ওপৰত যেতিয়া ৰাস্তা বনাম, ডিষ্টেঞ্চবিলাক কমি কমি আহি থাকিব, মথাউৰিটো কম্পেক্ট হ'ব, ক'ৰবাত নহয় ক'ৰবাত বানপানীত আমাক ইয়াত পজিটিভলি কণ্ট্ৰিবিউট কৰিব। 4000 কিলোমিটাৰ আজি আমাৰ মথাউৰি আছে। আমি যদি লাহৰীঘাটৰ উন্মুক্ত জেগাখিনিত যদি আমি মথাউৰি এটা বনাব পাৰোঁ, গুৱাহাটীৰ পৰা আমি শিলঘাট গৈ উপস্থিত হ'ব পাৰিম থ্ৰু এম্বেকমেণ্ট। এতিয়া কল্পনা কৰাটো কোনো বাধা নাই। যেতিয়া মই অসমৰ প্ৰথম বিত্তমন্ত্ৰী আছিলোঁ, আজি ইয়াতে টেক্স কমিশ্যনাৰ আছিলে তেতিয়া কল্যাণ চক্ৰৱৰ্তী, মই কৈছিলোঁ যদি কিবা কৰি 5000 টকা অসমৰ টেক্স উঠি যায় আমি অসম বদলাই দিব পাৰিম। আজি অধ্যক্ষ মহোদয় আমি 11000 টেক্স উঠাই লৈছোঁ। গতিকে সপোনবিলাক কেতিয়াবা ফলে। আজি অৰুণোদয় যে কেতিয়াবা কোনোবাই আনিব পাৰিব, অৰুণোদয়ৰ দৰে আঁচনি, এইটো অসমত কোনে কল্পনা কৰিছিল? আৰু আজি যিটো হিতাধিকাৰী সৃষ্টি হৈছে, মাননীয় অধ্যক্ষ মহোদয়, এই শব্দবোৰ প্ৰয়োগ কৰি থাকিলে মানুহে মনত দুখ পায়। সূতা কম্বল হিতাধিকাৰী, কিন্তু মানুহক যেতিয়া আমি ইনকাম এটা, আজি ৰাহুল গান্ধীয়ে কি কৈছিলে যোৱা ইলেকশ্যনৰ আগত, গতিকে হিতাধিকাৰী সৃষ্টি নহয়, এইটো হৈছে যে আমি কৈছোঁ যে তোমালোকে মিঠাতেল দালি এই দামখিনিৰ 50%ত তোমালোকে কিনিবা, তাৰ কাৰণে আমি তোমালোকক 1000 টকা দিছোঁ, আৰু আমি চেষ্টা কৰিম আমি 3000 টকালৈকে গৈ পোৱা। বাকীটো আমি ধুতি কম্বল সূতা কাকো দিয়া নাই, সেইবিলাক হিতাধিকাৰী লাইনততো আমি যোৱা নাই। মাননীয় অধ্যক্ষ মহোদয়, এইবাৰ আমাৰ যি বাজেট আছে, এই বাজেটত আপোনালোকে চাব 2017-18 চনত আমি 18টা ফ্লেগশ্বিপ স্কিম দিছিলোঁ, ইমপ্লিমেণ্ট কৰিছোঁ। 18-19ত তাৰ লগত 11টা লগাই দিছোঁ, তাৰমানে 18-11 টোটেল আমি 29টা ফ্লেগশ্বিপ স্কিমত গ'লোঁ। 2019-20ত আমি তাত আৰু 9টা এড কৰিছোঁ। 2020-21ত আমি 9টা স্কিম আৰু এড কৰিছোঁ, আৰু এই বছৰ আমি 12টা স্কিম এড কৰিছোঁ। আৰু এই 18, 11, 9, 9, 12 এটাও যদি ইমপ্লিমেণ্ট হোৱা নাই বুলি কয় অধ্যক্ষ মহোদয়, ক'ৰবাত এটা দুটা কিবা অসুবিধাৰ কথা বেলেগ, মই আই এম ৰেডি টু এণ্টাৰ ইনটু এ হেল্থি ডিবেট, আৰু আপোনালোকক মই ডেটা চব দি দিম। প্ৰত্যেকটো কথা আমি কৰিবৰ চেষ্টা কৰিছোঁ। আজি অধ্যক্ষ মহোদয়, ইয়াত কোৱা হৈছে ৰাজহ ক'ত পাম, এই বছৰ ৰাজহ টান কাম, কিন্তু তাৰ মাজতো আমি কৈছোঁ যে আমি চেষ্টা কৰিম যে আমি এই বাজেটখন আমি ফাইনেন্স কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। আজি ইয়াতে কেতিয়াবা কেতিয়াবা কোৱা হয় যে স্পেচিয়েল কেটেগৰী ষ্টেট অসমে কাটি দিলে, মোদীয়ে অসমক কম টকা দিছে। অধ্যক্ষ মহোদয়, মই পুৰণা কথালৈকে যাব খোজা নাই, কাৰণ ডক্টৰ মনমোহন সিঙক ব্যক্তিগতভাৱে ময়ো সন্মান কৰোঁ, কিন্তু কেনেকৈ তেওঁ অসমক 7000 কোটি টকা ৰয়েলটিৰ পৰা বঞ্চিত কৰিছিল, সেই কথা যোৱা 5টা বছৰত আমি কেইবাবাৰো আলোচনা কৰিছোঁ। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আমাক 7500 কোটি টকা ঘূৰাই দিলে। আৰু ডিভলিউশ্যনৰ ক্ষেত্ৰত আপোনালোকে চাওক, 2014-15ত অসমত ডিভলিউশ্যন আছিল 11000 কোটি টকা, এনেকুৱা আমি পাইছিলোঁ। তাৰ পিছত মোদী ডাঙৰীয়া অহাৰ পিছত আমি 15-16 ডিভলিউশ্যন গৈ 16764 টকা পালোঁ, আৰু 18-19ত এনেকুৱা এটা দিন আহিছিল উই গট ডিভলিউশ্যন 25,000 crores। তাৰপিছত কোভিডৰ কাৰণে কিছু কমিলে, কিন্তু তাৰ মাজতো মোদী ডাঙৰীয়াই 20,000 কোটি ৰেঞ্জ ৰাখিছে, আৰু যিখিনি দিব পৰা নাই তাক আমাক মাৰ্কেটৰ পৰা লোন লোৱাৰ বাবেও আমাক অনুমতি দিছে। অৰ্থাৎ আজি কোভিড কালৰ যদি নহ'লহেঁতেন, আজি আমাৰ 2018-19ত আমাৰ ডিভলিউশ্যন 25,000 কোটি টকালৈকে বাঢ়ি গৈছিলে, ফ্ৰম 2014-ৰ 11,000 কোটি টকা। গতিকে মই ভাবোঁ যে আমাৰ বাজেট, অসমৰ বিত্তীয় ব্যৱস্থাপনা, এই গোটেইবিলাক আমি এটা সুন্দৰ লাইনত আছোঁ, আমি এটা সুন্দৰ দিশত গতি কৰিছোঁ।
5খন ৰাজ্যৰ কথা কৈছে ভৰতন ডাঙৰীয়াই যে বাজেটত নাই। অধ্যক্ষ মহোদয়, এই 5খন ৰাজ্য ইট ইজ নট ইকনমি। এই 5খন ৰাজ্যৰ কথা কওঁতে ইয়াত বহুত কথা জড়িত হৈ আছে। আজি আপুনি খবৰ কৰিব লিটাৰেচিত আজি অসমৰ পজিশ্যন 2 বা 3, 5খন ষ্টেটৰ ভিতৰত। আজি কোভিডৰ নিয়ন্ত্ৰণত অসম 5খন ৰাজ্যৰ ভিতৰত 1 বা 2 থাকিবই থাকিব। আজি মাননীয় অধ্যক্ষ মহোদয়, দুখীয়া মানুহক শিক্ষাৰ উপলব্ধতা, এই শিতানত আজি আমি ভাৰতৰ ভিতৰতে বিহাৰৰ পিছত আমি 2 নম্বৰত আছো। অধ্যক্ষ মহোদয়, সূচাংকবিলাক আমি কিছুমান সূচাংক ধৰিব নোৱাৰো। মোৰ সাহস কৰিও লাভ নাই। কেইদিনমান আগতে আমি গুজৰাট ইলেক্ট্ৰিচিটি বোৰ্ডৰ লগত কথা পাতিছিলোঁ। গুজৰাটৰ নিউ এনাৰ্জি জেনেৰেশ্যন হয় বছৰত প্ৰতিদিনে তেওঁলোকে জেনেৰেট কৰে 26,000 মেগাৱাট। তাৰ বিপৰীতে অসমে কৰে 400 মেগাৱাট। এতিয়া এই গেপটো আমি 200 বছৰতো মাৰিব নোৱাৰো। সেইটো আমি নোৱাৰো, কাৰণ গুজৰাটে আন্দোলন ভাল নাপায়। গুজৰাটৰ মানুহে বন্ধ ধৰ্ণা পিকেটিং নকৰে। তেওঁলোকে স্বাধীনতাৰ দুখ মোকালিতে সিদ্ধান্ত লৈছিল যে আমি ইকনমিকেলি প্ৰস্পাৰ কৰিম, আমি বেলেগ কথা একো নাজানো। আজিও আমাৰ সমাজত অসুবিধা আছে। আজি যদি অইলে যদি এই যোৱা 3টা মাহত ৰিলেটিভলি শান্তি হোৱাৰ লগে লগে যোৱা 3টা মাহ 2020-21 কোৱাৰ্টাৰতকৈ এইবাৰ আমাক 100% ডাবল ৰয়েলটি দিছে, যোৱা 3 মাহৰ যিটো পিছ। আজি কিন্তু আজি তিনচুকীয়া ডিব্ৰুগড়ত কোনো ধৰণৰ যোৱা 3 মাহত বন্ধ ধৰ্ণা হোৱা নাই কাৰণে ৰয়েলটি 100 গুণ বাঢ়ি গ'ল। কিন্তু আজি ময়ো ক'ব নোৱাৰো অহাকালি অসমত কি হ'ব। টায়াৰবোৰ আকৌ জ্বলি যাব পাৰে। আৰু আমাৰ কিছুমান মানুহো আছে যে নহয় আমাক আন্দোলন লাগে, উন্নতি যি নহওক। গতিকে অসম আৰু গুজৰাটৰ মানুহৰ মাজত মানসিকতাৰ বহুত পাৰ্থক্য আছে। অলপ আগতে মই এটা ভিডিঅ' চাই আছিলোঁ। তেলেংগানাৰ চিফ মিনিষ্টাৰৰ সন্তান কেটিআৰ তেওঁ এটা গেডাৰিং এড্ৰেছ কৰি আছিলে। তেওঁ কৈছে আৱাৰ ষ্টেট এক্ট এজ এ প্ৰাইভেট এণ্টাৰপ্ৰেনিয়ৰশ্বিপ, যে আমি ব্যক্তিগত যেনেকৈ কাম কৰে আমি তেনেকৈ কাম কৰোঁ। আমি লাভ হোৱা কামতহে টকা খৰচ কৰোঁ, লাভ নোহোৱা কামত আমি একো নকৰোঁ। কিন্তু আমাৰ প্ৰমূল্য বেলেগ। অসমে ভাৰতৰ 5খন ৰাজ্যত যাব, আমাৰ নিজৰ কথাত আমি যাম। আজি জেণ্ডাৰ জাষ্টিছত কাম কৰিবলগীয়া আছে, আজি আমি লিটাৰেচিত কাম কৰিবলগীয়া আছে, ৰোড নেটৱৰ্কত কাম কৰিবলগীয়া আছে। আৰু ইয়াৰ কাৰণে এজন মুখ্যমন্ত্ৰীয়ে বাজেটত ক'ব নালাগে আমি 5খন ৰাজ্যৰ ভিতৰত এখন কৰিম। ডেট ইজ মই প্ৰত্যেকখন সভাত কওঁ। আজি ইয়াত কোৱা হ'ল যে বহনক্ষমত বোলে অসমে বেয়া পাৰফৰ্মেঞ্চ কৰে। এইটো নহয়, অসমে যোৱাবাৰতকৈ ভাল পাৰফৰ্মেঞ্চ কৰিছে, কিন্তু বেলেগ ৰাজ্যবিলাকে তাতকৈ আৰু বেছি ভাল পাৰফৰ্মেঞ্চ কৰিছে। অসমে এক কেটেগৰী ওপৰত আহিছে। আৰু যেতিয়া আমি কৈছোঁ পুৰণা ডাটা, তাৰ কাৰণটো যোৱাকালি চেয়াৰমেন আলী আহমেদ ডাঙৰীয়াই কৈছে যে বহনক্ষম উন্নয়নৰ যিখন নীতি আয়োগে ডেটা ওলাইছিল, ডেট ৱাজ বেছড অন NFSS 2, আৰু যোৱা কেইদিনমান আগতে ওলালে NFSS 3। সেইখন ৰিপৰ্টত আহিছে যে অসমৰ হাইস্কুলত এজনো ট্ৰেইন টিচাৰ নাই। কিন্তু আপোনালোকে জানে যে আমি টেটত ট্ৰেইন টিচাৰ দিছোঁ। এজ অফ নাও উই হেভ 22,000 ট্ৰেইন টিচাৰ, কিন্তু ৰিপৰ্টত আহিছে এজনো নাই। কাৰণ ডেট ৰিপৰ্ট ৱাজ বেছড অন আৰ্লিয়াৰ চেন্সাছ। আৰু মেইনলি মই আৰু পলিটিকেল কৰিব নাযাওঁ, মোষ্ট অফ দ্য থিংছ যিটো আপোনালোকৰ দিনত হৈছে। এতিয়া যি নতুনকৈ বহনক্ষমৰ ওলাব, মই আজিও নকওঁ আমি কিমান ওপৰত গৈছোঁ, কাৰণ সোমাই কিছুমান ডেটা ময়ে ভয় খাই গৈছোঁ। যেতিয়া বহনক্ষম উন্নয়ন বুলি কয় তাত ইকনমি নুবুজায়, ছ'চিয়েল কথা বতৰা তাত চব ইনক্লুড আছে। যোৱাকালি আমি ছিকিমত পাইছোঁ অসমৰ 34টা বাচ্চা, 34 শিশুক হিউমেন ট্ৰেফিকিং কৰি লৈ গৈছিলে। কেইদিনমান আগতে কেৰেলাৰ পৰা আমি উদ্ধাৰ কৰিছোঁ 9গৰাকী মহিলা, প্ৰষ্টিটিউশ্যনত ঢালি দিয়া হৈছিলে। আজি যে অসমৰ তলে তলে এনেকুৱা ধৰণৰ ঘটনাবিলাক চলি আছে, মোৰো আইডিয়া নাছিল। অনেষ্টলি মই মিনিষ্ট্ৰীত থাকিও মোৰ আইডিয়া নাছিল। এইবাৰ গৃহ বিভাগৰ দায়িত্ব লৈ মই দেখিছোঁ যে অসমত ধৰ্ষণ, অসমত শিশুক বিক্ৰী, এই বহনক্ষম উন্নয়নত এই গোটেইবিলাক আহে।
অৰ্থাৎ বহনক্ষম উন্নয়নত ষ্টেটে কেতিয়াও ওপৰত যাব নোৱাৰে যদি ষ্টেটত অপৰাধ দূৰ নহয়, ষ্টেটত যদি জেণ্ডাৰ জাষ্টিছ দূৰ নহয়। ইয়াৰ লগত বাজেটৰ সম্পৰ্ক নাই। গোটেইকেইটা যদি আমি পৰ্যায় চাওঁ, জেণ্ডাৰ জাষ্টিছ ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট থিং। এটা জেণ্ডাৰ জাষ্টিছ আপুনি ক'ত পাব যদি 16 বছৰত বিয়া হৈ যায় ছোৱালী? 15 বছৰত যদি বিয়া হৈ যায় ক'ত জেণ্ডাৰ জাষ্টিছ পাব? গতিকে এইটো চৰকাৰক সমালোচনা কৰাৰ কথা নহয়। আজি মই দেখিছোঁ যে পেপাৰবিলাকে যেতিয়া অসম ক'ৰবাত তলত পৰে হেডলাইন কৰে, কিন্তু হেডলাইনটো কি? যে নাবালিকাত বিয়া হয়, আকৌ পপুলেশ্যন কণ্ট্ৰলৰ কথা ক'লে আকৌ সমালোচনাও কৰি দিয়ে যে এইটো কিয় কৈছে। দুটাটো একেলগে নাযাব। জেণ্ডাৰ জাষ্টিছ চৰকাৰে ডিটাৰমাইন নকৰে। জেণ্ডাৰ জাষ্টিছ সমাজত পৰিৱেশৰ পৰিৱৰ্তন হ'ব লাগিব। হিউমেন ট্ৰেফিকিং পুলিচে বন্ধ কৰিব লাগিব, তাৰ লগত বাজেটৰ কোনো সম্পৰ্ক নাই। মানুহে বন্ধ কৰিব লাগিব। কোনোবা এটা গাঁৱৰ ল'ৰা নোহোৱা হ'লেই কমপ্লেইন দিব লাগিব পুলিচক। আজি যি ধৰণৰ আমাৰ SDG ৰিপৰ্ট আহে, SDG ৰিপৰ্টত ইকনমি ইজ এ ভেৰি স্মল পাৰ্ট। তাত IMR MMR কথা কৈ আছে যে IMR MMR কণ্ট্ৰল নহয়। চাওক শিৱসাগৰত, চাওক ডিব্ৰুগড়ত, চাওক যোৰহাটত কোনো IMR MMR নাই। কিন্তু যদি এজন মাতৃয়ে 12টা সন্তান জন্ম দিব লাগে, তাত MMR আহিব নাই? IMR আহিবনে নাই? আজি যদি সমাজে সাহসেৰে এই কথাবিলাকৰ বিৰুদ্ধে মাত নামাতে যে এজন মাতৃয়ে 3টা 4টাতকৈ বেছি সন্তানৰ মাতৃ হ'ব নোৱাৰিব, আজি কোনজন বিধায়কে এই কথাবিলাক মিটিঙত কয়? আজি কোনজন ৰাজনৈতিক নেতাই এই কথাবিলাক মিটিঙত কয়? যি MMR হোৱাৰ কাৰণে হেল্থ মন্ত্ৰীক গালি দি কি লাভ হ'ব? যদি আজি ডিব্ৰুগড়ত এভৰিথিং ইজ ফাইন, কিয় MMR হৈছে? যোৰহাটত কিয় MMR হৈছে? গুৱাহাটীত কিয় MMR হৈছে? প্ৰশ্ন সোধক। কিন্তু আজি যদি চাব যায়, আমাৰ অসমীয়া মূল সুঁতিৰ মানুহখিনিৰ মাজত এতিয়া জনজাতীয় মানুহখিনিৰ মাজত MMR IMR দ্ৰুত গতিত নামি গৈছে। সেইকাৰণে কালি মই চেয়াৰমেন আলী আহমেদ ডাঙৰীয়াই প্ৰস্তাৱ কৰোঁতে মই কৈছোঁ যে এইটোত আমি ছাপৰ্ট কৰিম। হয়, উই নিড মোৰ হস্পিটেল। আজি অসমত এই ডেটাবিলাক পুংখানুপুংখভাৱে বিশ্লেষণ কৰক আৰু আপোনালোকে দেখিব অসমত যদি আমি SDCত পিছুৱাইছোঁ, অসমত যদি আমি পভাৰ্টি ইণ্ডেক্সত পিছুৱাইছোঁ, তাৰ একমাত্ৰ কাৰণ অদ্ভুত জনবিস্ফোৰণ আৰু একো কাৰণ, তাৰ বাদে একো নাই। আজি আমাৰ শিৱসাগৰ যাওক, ডিব্ৰুগড় যাওক, তেজপুৰত যাওক, লখিমপুৰত যাওক, প্ৰত্যেকখন ল'ৰা স্কুলত যায়। ক'ত স্কুল ড্ৰপ আউট আছে? কিন্তু আজি আমাৰ দুখন অসমত চলি আছে। আৰু এই জনবিস্ফোৰণ যদি আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, অসম কেতিয়াও আগুৱাব নোৱাৰে। অসম দৰিদ্ৰতাৰ দেশ হিচাপে থাকিব। আৰু দিছ ইজ বিয়ণ্ড পলিটিক্স। আজি হেণ্ডি কলেজত মই যেতিয়া স্কুটি দিছিলোঁ আমিনগাঁৱত, মানুহে ভোটৰ কথা ক'ব লাগে, মোৰ স্পীচটো শুনিব। মই আমিনগাঁৱত অমিত শ্বাহ ডাঙৰীয়া আছিলে, মই ভাষণত কৈছিলোঁ যে আজি মোৰ বেয়া লাগিছে যে এছাম ছোৱালীক মই স্কুটি দিছোঁ আৰু আন এছামে এই বয়সতে 4টা সন্তান বাচ্চা লৈ পেলাই মাতৃত্বৰ বেদনা লৈ আছে, মাতৃত্বৰ সৌভাগ্য লৈ থকা নাই। চ' উই হেভ টু বি টাফ। আমি চিধা কথা ক'ব লাগিব। চৰকাৰক কি সমালোচনা কৰিব? মিঠাতেলৰ দাম বাঢ়িছে, অৰুণোদয় টকা দি টকা মেনেজ কৰিছে, এইটো নহয়। কোন কোন মন্ত্ৰী ইমান তলত গৈছে যে কোনোবা মিঠাতেলৰ বেপাৰীৰ লগত কথা পাতি ল'ব? আচ্ছা, মিঠাতেলৰ বেপাৰীৰ লগত কথা পাতি আৰবৰ ছেটকেইটা আমাৰ লগত কথা পাতিব নেকি? গতিকে যিবিলাক নহয় সেইবিলাক নহয়। কথাটো হ'ল অসম স্বাৱলম্বন হ'ব লাগিব, অসমত জনসংখ্যা কমিব লাগিব, পপুলেশ্যন ডেন্সিটি কমিব লাগিব। যদি হস্পিটেল কিমান বনাব? যদি প্ৰতিদিনাই যদি 100টা সন্তানৰ জন্ম হয় এখন সৰু হস্পিটেলত, আৰু আপোনালোকে NHMত প্ৰশ্ন কৰি এখন প্ৰশ্ন লৈ লওক যে কোন হস্পিটেলত কিমান সন্তানৰ জন্ম হয়। শিৱসাগৰ, যোৰহাটত পপুলেশ্যন ডিক্লাইন হৈছে। এতিয়া মই কওঁ জননী সুৰক্ষা কি হৈছে বোলে, ছাৰ বাচ্চাই নাই। গতিকে এই কথাবিলাক যদি ডাইৰেক্টলি আলোচনা নকৰে, অসমত বাজেট বনাইনো কি লাভ হ'ব? বাজেট 1,07,000 বনাওক, 1,20,000 বনাওক, কিন্তু আজি বনোৱাতকৈ যদি যোৱাকালি, মই কেইদিনমান আগতে আমাৰ ৰেকিবুদ্দিন আহমেদক সুধিছিলোঁ, এইবাৰ ইলেকশ্যনত জিকিবি না? ঘৰুৱা কথা এটা কৈছোঁ। বোলে দাদা জিকিম। বোলে কিয়? বোলে দাদা যোৱাবাৰ মোৰ 65,000 গৰৈমাৰীত ভোট আছিল, এইবাৰ 90,000 হ'ল।
5 বছৰত এটা ব্লকত যদি 25,000 ভোট বাঢ়ে, আপোনালোকে সুধিব ইলেকশ্যনৰ 3 দিন পিছত, দিছ ইজ এ কনভাৰ্চেশ্যন হুইচ উই হেভ ডান ইন গুড ফেইথ। কৈছে দাদা মোৰ 65,000টো 90,000 হৈ গ'ল নহয়। কেইদিনমান আগতে মই চামুগুৰি সমষ্টিৰ ভোটৰ মই তাৰতম্যবিলাক চাইছিলোঁ। মই নকওঁ, ৰকিবুল হুছেইন ডাঙৰীয়া চেণ্টিমেণ্টেল মানুহ আৰু ক'ব এইটো ক'ৰ পৰা ক'লে কি ক'লে। তাত যি ধৰণে ভোট বাঢ়িছে এছাম জাগাত, আমিতো হাতেদি ঢুকি নোপোৱা হৈ গ'লো। সমষ্টি হাতৰ পৰা ওলাই গুচি গ'ল, সি ধৰি ৰাখিব পৰা অৱস্থাতে নাই। এতিয়া সেইটো হ'ল ভোটৰ, মই হাৰি যাওঁ, আমাৰ কোনো আপত্তি নাই। কিন্তু হোৱাট এবাউট দ্য প'ৰ মাদাৰ্ছ, হোৱাট এবাউট দ্য প'ৰ চিলড্ৰেন? ইহঁতৰ কাৰণে স্কুল কোনে বনাব? কিমান প্ৰাদেশিকৰণ কৰিব? কিমান হস্পিটেল বনাব? গতিকে এইখন অসম কেতিয়াও আগবাঢ়িব যাব নোৱাৰে যদি প্ৰকৃত সমস্যাৰ পৰা আঁতৰিত গৈ যে অৰুণোদয় 1,000 বঢ়াইছে, মিঠাতেলৰ দাম বঢ়াইছে, এইবিলাক যদি কথা কৈ থাকোঁ আমি অসমখন কেতিয়াও আগবাঢ়িব নোৱাৰোঁ। ডাইৰেক্ট কথা হ'ব লাগিব, সঁচা কথা পাতিব লাগিব। MMR ক'ত বাঢ়িছে, IMR ক'ত বাঢ়িছে, স্কুলত ক'ত প্ৰব্লেম হৈছে, হেল্থত ক'ত প্ৰব্লেম হৈছে, চিধা কথা আমি যদি পাতোঁ অসমখন আগুৱাই যাব। আৰু যদি চিধা কথা নাপাতি যে 126 জন মানুহৰ ভাগ্যৰ কাৰণে এখন সমাজ শোষিত প্ৰবঞ্চিত হৈ থাকিব, তেতিয়াহ'লে মই ভাবোঁ যে আল্লাহ বা ভগৱান যোনেই নহওক কিয় ওপৰত কোনেও আমাক কেতিয়াও ৰহমৰ চকুৰে নাচাব, মৰমৰ চকুৰে আমাক কেতিয়াও নাচাব যে ইউ হেভ ডান ইনজাষ্টিছ, তহঁতি ৰাজনীতিৰ কাৰণে মানুহক দুখীয়া কৰি ৰাখিলি, মানুহক তহঁতি নিথৰুৱা কৰি ৰাখিলি। দিছ হেজ টু বি চেঞ্জ। আৰু মই বিনম্ৰতাৰে সৈতে ক'ম যে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে যে মেডিকেল কলেজত 16 কোটি টকা কিয় দিছে। আমি একো কাম কৰা নাই উইদাউট ষ্ট্ৰেটেজি। মই যদি 200 কোটি টকা দিওঁ আৰু 5খন মেডিকেলে যদি এটা বছৰত বনি যায়, মই কেনেকৈ চলাম? মই অসমত প্ৰত্যেক বছৰত এখনহে মেডিকেল খুলিব পাৰোঁ। চ' এই বছৰ মোৰ আইডিয়া হৈছে মই কাম আৰম্ভ কৰি দিম যাতে অহা 10 বছৰলৈকে প্ৰতিটো বছৰত এখনকৈ মেডিকেল হৈ যায়। আজি আমাক সমালোচনা কৰাৰ আগতে আমি একেলগে ভৰত নৰহ ডাঙৰীয়াৰ মনত আছে যে লখিমপুৰত গৈ মেডিকেল কলেজত 11 চনত আমি খুঁটি পুতিছিলোঁ, 11ৰ পৰা 16লৈকে ইটা এটাও নপৰি। আজি আমাৰ মেডিকেল কলেজ এই বছৰ ভগৱানে কৰিলে ষ্টাৰ্ট হ'ব। যোৱা বছৰ আমি ডিফু আৰম্ভ কৰিলোঁ, অহা বছৰ আমি ঠিক কৰিছোঁ যে নলবাৰী, নগাঁও ইয়াৰ ভিতৰত কোনোবা এখন কৰিম। অৰ্থাৎ আমাৰ চৰকাৰৰ দিনত 5 বছৰত আমি 5খন মেডিকেল আৰম্ভ কৰিম আৰু নতুন 5খনৰ আমি বুনিয়াদ কৰি থৈ যাম যাতে নেক্সট 5 ইয়াৰ্ছত আমি থাকোঁ, কোনোবা থাকোঁ আৰু 5খন বনিব পাৰে। সেইকাৰণে উই আৰ ডুইং এভৰিথিং উইথ এ চাইণ্টিফিক এপ্ৰ'চ, এটা চিনাৰ্জি লৈ আমি কৰি আছোঁ। আমি কোনো ইয়াতে হেৰি কৰিব খোজা নাই। আজিতো মই ইমানলৈকে গৈছোঁ যে যোৱাকালি মই চাইছোঁ যে আমাৰ CM অফিচত অসম পুলিচে গাড়ী দি থৈ দিছে 23খন। তেলো পুলিচে দিয়ে, গাড়ীও চলায় আমাৰ অফিচাৰে পুলিচৰ। মই কৈছোঁ গাড়ী বন্ধ কৰক, CM অফিচত 23খন গাড়ী কোনো দৰকাৰ নাই। এটা মই কৈছোঁ হোম ডিপাৰ্টমেণ্টৰ ডেপুটি ছেক্ৰেটাৰীলৈকে গাড়ী পুলিচৰ ৰিজাৰ্ভৰ পৰা আহে, তেলো ফ্ৰী পায়। মই কিয় আহিব? যদি হোমক গাড়ী লাগে হোমে কিনিব। আমি কৰি আছোঁ আমাৰ ফালৰ পৰা বাজেট নিয়ন্ত্ৰণত, আমি চেষ্টা কৰি আছোঁ আৰু আমি কৰি থাকিম। আৰু সেইকাৰণে আমি বহুমূলীয়া পজিটিভ পৰামৰ্শ আমি আপোনালোকৰ পৰা সদায় আমি আপোনালোকৰ লগত আছোঁ। আজি মই কৈছোঁ যে খুৰহিদ আঁচনি আমি বন্ধ কৰিছোঁ, কিন্তু মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি আপোনালোকৰ কাৰণে মুকলি আছে। যি ধৰণে আপোনালোকে আহে, মই কাকো না কৰা কথা নাই। শ্বহীদৰ সমান নোৱাৰিলেও যিমানখিনি পাৰোঁ আমি কৰিম। ইয়াৰ বাজেটত আজি এটা ডাঙৰ স্কিম আমি আনিছোঁ, সেইটো হৈছে, মই জাষ্ট 5 মিনিট বা 3 মিনিট আৰু ল'ম। আমি এটা স্কিম আনিছোঁ আৰবান প'ৰ। আজি মই ঢেকীয়াজুলিত কেতিয়াবা যাওঁ অশোক সিংঘালৰ তাত, বাগানৰ পৰা মানুহবোৰ আহে ব্লক অফিচত কাম কৰি, ঘূৰি গুচি যায়। দিনটো যদি হোটেলত তেওঁলোকে খালে 150 টকা খৰচ কৰিব লাগে। এইবাৰ মই অশোক সিংঘালক কৈছোঁ যে তাতে ভাত পানী বনোৱা এটা কিটচেনৰ আৰম্ভ কৰক, যাতে যিমান মানুহ আহে ভাতটো খাই তাতে যাব পাৰে। গুৱাহাটীত আমি কৈছোঁ 50,000 মানুহৰ আমি দুপৰীয়া লাঞ্চ বনাম, যিটো ইয়াতে 1 নম্বৰ আমি অন্ন সুৰক্ষাত এইবাৰ কৈছোঁ। মই দেখিছোঁ যে হাউচত বহুতে কথাটো বুজি পোৱা নাই কাৰণে ইয়াত আলোচনাও হোৱা নাই। আমি কৈছোঁ যে এইবাৰ আমি ইয়াতে সকলো মানুহকে
অন্তত আৰবান যিখিনি গাঁৱৰ পৰা DC কোৰ্টত কাম কৰাব আহে কোনোবা আহে চেষ্টা কৰিছোঁ এইবাৰ 100 কোটি টকা ৰাখিছোঁ যে গৰম ভাত সাজ অন্তত খাই যাওঁ বাজেটত আমি তাৰ কথা কৈছোঁ মাননীয় অধ্যক্ষ মহোদয় কোভিডৰ কথা কোৱা হৈছে ৰকিবুল হুছেইন ডাঙৰীয়াই জানে যে কোভিডৰ ক্ষেত্ৰত অসম চৰকাৰে আমি কি কৰি আছোঁ কোভিডৰ অনাথ শিশু কোভিডৰ বিধৱা আৰু এইবাৰ আমি কৈছোঁ যে নহয় কোভিডত মৃত্যু হোৱা সকলো পৰিয়ালকে আমি 1 লাখ টকা কৈ দিম আজি কোটে এনেকুৱা মমতাময়ী চৰকাৰ আমি পাইছোঁ কোনখন ষ্টেটে কৰিছে আজি কোনখন ষ্টেটত এনেকুৱা কথা কৈছে আমি সৰু ৰাজ্য 1 লাখ কৈছোঁ কোনোবাই হয়তো অহাকালি 5 লাখো দিব পাৰে কিন্তু অসম ভাৰতৰ 5খন ৰাজ্যৰ ভিতৰত অলৰেডি আমি এখন কাৰণ আমিয়ে কৈছোঁ যে প্ৰথম আমি দিম কোনো ৰাজ্যটো ক'ব পৰা নাই আজি আমি ইয়াতে আমি এমপ্লয়মেণ্টৰ কথা কৈছোঁ ক'ৰ পৰা এই প্ৰশ্নটো আহিলে যে 1 লাখ পোষ্ট কৰবাত এবলিষ্ট হ'ব আমি কৈছোঁ যে হয় আজি অসমত পুলিচ লাগে আজি অসমত বাংলো পিয়ন নালাগে যদি মই বাংলো পিয়নটোৰ জায়গাত পুলিচৰ ক্ৰিয়েট কৰোঁ তাত হাউচৰ কি আপত্তি থাকিবলগীয়া আছে ব্ৰিটিছৰ দিনৰ পৰা আমাৰ যিবিলাক চাকৰি আছিল তাৰটো ৰিলুক এটা হ'ব লাগিব ব্ৰিটিছৰ দিনৰ নিয়ম আছিল বাংলো পিয়ন মই কৈছোঁ ভাই আমাৰ বাংলো ক'ত পিয়ন ক'ত আমাক দুইটাই নালাগে বাংলো পিয়নৰ জায়গাত আমাক আজি পুলিচ লাগে আজি আমাক শিক্ষক লাগে গতিকে 1 লাখ চাকৰি আমি নতুনকৈ কৰিব বুলি ভাবিছিলোঁ আপোনালোকে ভাবাটো নাভাবিব আমি সংকল্প পত্ৰত লিখিছোঁ যে আমি 2 লাখ চাকৰি দিম 1 লাখ আমি দিম 1 লাখ আৰু পিছৰ 3 বছৰত দিম আপোনালোকৰ ভাবাটো আপোনালোকৰ লগত আছে আমি 2 লাখ চাকৰি দিম খালী পোষ্টত দিম পোষ্ট ক্ৰিয়েট কৰি দিম যি কৰিম 2 লাখ ল'ৰা ছোৱালীক আমি চাকৰি দিম আৰু কেনেকৈ দিম যাদুটো আমাৰ ওপৰত এৰি দিয়ক সেইটোত আপোনালোকৰ পৰা এডভাইচ ল'লে আমিতো ফচি যাম আমাৰ rules of procedure and conduct of business in Assam Assembly. Yes, sir. Rule 143 is up. Rule 2. The finance minister shall have general right of reply. At the item discussion. Dada, my MLA time hello. Apunar reply. My reply ekebare reply অজন্তা নেকে দিব। এটো reply নহয় finance minister reply দিব। Finance minister reply দিব। Sir, finance minister reply বাইরে দিব। Generally sir finance minister reply দিয়ে prime minister বা chief minister কিবা এটা কথা ইন্টাৰফেয়াৰ কৰিব পাৰে কিন্তু গোটেই ৰিপ্লাইটো কোনোবা ৰিপ্লাই দিয়া নাই আপুনি বহুত ৰিপ্লাই দিব মই লাষ্টত এটা সামৰণি মাৰিছো ইজ নট গিভিং ৰিপ্লাই মই আমাৰ বিধায়কৰ টাইমহে লৈছো বাইদেউৰ টাইম বাইদেউৰ লগত আছে মাননীয় অধ্যক্ষ মহোদয় লাষ্টত মাইক্ৰ' ফাইনেন্সৰ লোনটো লৈ মই সামৰিছো মই মাইক্ৰ' ফাইনেন্সৰ লোনটোৰ কথা কৈ সামৰিছো আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে মাইক্ৰ' ফাইনেন্সৰ লোন আমি মাফ কৰিম দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে কোম্পানীবিলাকৰ কি হ'ব 4,000 কোটি টকা আমি কোম্পানীক বাধ্য কৰাইছোঁ লোন উঠাই ল'বৰ কাৰণে যে আপোনালোকে যি ইলিগেল লোন দিছিল এইটো লোন আপোনালোকে সাৰেণ্ডাৰ কৰিব লাগিব তাতকৈতো ডাঙৰ ব্যৱস্থা কোনেও ল'ব নোৱাৰে 4,000 কোটি টকা লোন কৈছোঁ বমি কৰি থৈ যা ইয়াতে ল'ব নোৱাৰিব নাম্বাৰ 1 নাম্বাৰ 2 আমি কৈছোঁ যে সকলোকে যদি লোন ৰেহাই দিওঁ বহুত মহিলাই কৈছে আমাক লোন ৰেহাই নালাগে কাৰণ আমি যদি লোন ৰেহাই লওঁ আমি বেংকৰ পৰা আঁতৰি আহিম সেইকাৰণে আমি কৈছোঁ বাইদেউ আপোনালোকক যদিও লোন ৰেহাই নালাগে তথাপিতো আমি আপোনালোকক 25,000 টকা মাতৃত্বৰ মৰমেৰে দিম আৰু ফাইনেলি যাক লোন ৰেহাই লাগে বুলি ক'ব আমি সকলোকে লোন ৰেহাই কৰি দিম ভেৰি চিম্পল থিং 3 ভাগত এই কাৰণে কৰা হৈছে মানুহৰ ইচ্ছাৰ বিৰুদ্ধে চৰকাৰে কাম কৰিব নোৱাৰে বহুত মহিলা আছে তেওঁলোকে টকা লৈছে টকা ঘূৰাই দিছে ব্যৱসায় কৰিছে তেওঁলোকে চৰকাৰৰ অনুগ্ৰহ নিবিচাৰে তেওঁলোকক আমি কৈছোঁ যে ঠিক আছে অনুগ্ৰহ নালাগে আমি আপোনালোকক 25,000 টকাৰ চেক এখন তথাপিতো আমি আপোনালোকক দিম যেহেতু বেলেগে পাইছে আৰু বাকি এনপিএত থকা প্ৰতিগৰাকী মহিলাক আমি সৰ্বোচ্চ লোন উভতাই দি তেওঁলোকক আমি ঋণ মুক্ত কৰিম এইটো আমাৰ কমিটমেণ্ট বহুত বহুত ধন্যবাদ আশৰাফুল হুছেইন 5 মিনিটত কৈ দিম ৰিপ্লাই দিব সময় স্যার অলপ বেশি পাম সময় নাই মাননীয় অধ্যক্ষ মহোদয় না মোৰ বৰোৱাত আপত্তি নাই নাই বৰোৱাত মোৰ আপত্তি নাই নাই এনেও সবৰে সময় আছে সাপোজ কিন্তু সবৰে সময়টোতে কাটিব লাগিব কোনটো
নাই বিজেপিটো নকয় আৰু বিজেপি নকয় মানে ফাইনেন্স মিনিষ্টাৰে ৰিপ্লাই দিব নহয় নহয় বিজেপিৰ টাইমখিনি তেখেতে ক'লে কোনটো নাই ক'ব আপোনালোকৰ পাৰ্টীয়ে ক'ব আশা বিজেপিয়ে এলটেড টাইমতকৈ বহুত বেছি লৈ ল'লে এতিয়ালৈকে মাননীয় অধ্যক্ষ মহোদয় সদনত দাখিল কৰা বাজেটৰ ওপৰত আঁচনিসমূহৰ সম্পৰ্কে কেইটামান বা তাতে ঘোষণাৰ ওপৰত কেইটামান বিষয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। এই যে বাজেট যি আমি দেখা পালোঁ পদ্য কবিতা শ্লোগানেৰে সজ্জিত এইখন বাজেটত দূৰৰ পৰা দেখিবলৈ সেই ধুনীয়া পাহাৰৰ নিচিনা কিন্তু কাষত আহিলে ওখৰা মুখৰাহে দেখিবলৈ পায়। এই বাজেটত মূলত যিবোৰ বিষয় উল্লেখ কৰা হৈছে তাতে আমাৰ ৰাজ্য চৰকাৰখনে নিজস্বতাৰ ওপৰত যিখিনি গুৰুত্ব দিব লাগিছিল যিখিনি নতুনত্বৰ ওপৰত গুৰুত্ব দিব লাগিছিল তাৰ বিপৰীতে দেখা গৈছে যে পূৰ্বৰ সময়ত ঘোষণা কৰা পূৰ্বৰ সময়ৰ পৰা চলি থকা সেই আঁচনিসমূহকে বেছি বেছি আলোকপাত কৰিছে। একেটা সময়তে কেন্দ্ৰীয় চৰকাৰৰ স্পন্সৰ থকা বা কেন্দ্ৰীয় চৰকাৰৰ আঁচনিসমূহকো বহুত বেছিকৈ আলোকপাত কৰা দেখা গৈছে। মাননীয় অধ্যক্ষ মহোদয় এয়া কোভিডৰ সময় আৰু এই সময় আমাৰ সকলোৰে বাবে জটিল আৰু এই সময়ছোৱাত আমি অনুভৱ কৰোঁ যে এই ৰাজ্যৰ চৰকাৰখনক আমি বিৰোধীয়ে আমি শাসক সকলোৱে একেলগে এই সমস্যাক মোকাবিলা কৰা উচিত আৰু সেই সময়তে এই কোভিডক মোকাবিলা কৰিবলৈ NHMৰ অধীনত যিসকল কৰ্মী যিসকল স্বাস্থ্যকৰ্মী বা মৃত্যুঞ্জয়ত কৰ্মৰত যিসকল স্বাস্থ্যকৰ্মী আছিল তেওঁলোকে এই যুঁজখনক যেনেকুৱাকৈ আগুৱাই নিছে তেওঁলোকক কেৱল আৰু কেৱল ধন্যবাদ আৰু কৃতজ্ঞতাৰ বাহিৰে আন একো কিন্তু বাজেটত আমি দিয়া দেখিবলৈ পোৱা নাই। মাননীয় অধ্যক্ষ মহোদয় যি সময়ত কোভিডক আমি যি ধৰণে মোকাবিলা কৰাৰ কথা আছিল ভেকচিনেশ্যন ড্ৰাইভক যেনেকুৱাকৈ আগুৱাই লৈ যাব লাগিছিল তাৰ এটা স্পষ্ট ৰূপৰেখা যি এই বাজেটৰ জৰিয়তে পাব লাগিছিল এই বাজেটত যেনেকুৱা ধৰণৰ ধন আবণ্টনৰ কথা হ'ব লাগিছিল আৰু কিমান দিনৰ ভিতৰত আমি এই কোভিডৰ ভেকচিনেশ্যন প্ৰক্ৰিয়াটো সম্পন্ন কৰিম তাৰো কিন্তু স্পষ্ট ৰূপৰেখা দেখা যোৱা নাই। আমি বিশ্বাস কৰোঁ আৰু আমি অনুভৱ কৰোঁ যে কোভিডৰ পৰা হাত সাৰিবলৈ এই কোভিডক মোকাবিলা কৰিবলৈ সকলো নাগৰিকে যদি ভেকচিনেশ্যনৰ আওতাত আনিব পাৰিব যদি টীকাকৰণ কৰিব পাৰি তেনেহ'লেহে ইয়াৰ পৰা বাচাৰ এটা উপায় থাকিব আৰু সেই ক্ষেত্ৰত আমি অনুভৱ কৰোঁ যে অনাগত সময়ত যি বাজেটৰ আৰু কিছু সংবৰ্ধনৰ কথা কোৱা হৈছে সেই ক্ষেত্ৰত যদি বিত্তমন্ত্ৰী ডাঙৰীয়ানী অনুভৱ কৰে তেনেহ'লে এই বিষয়বিলাকো সংলগ্ন কৰিব পাৰে। মাননীয় অধ্যক্ষ মহোদয় খাদ্য নিৰাপত্তা সুনিশ্চিত কৰাৰ কাৰণে যি দফা উল্লেখ কৰিছে এই ক্ষেত্ৰত আমাৰ সদনৰ মাননীয় সদস্য চৰণ বড়ো ডাঙৰীয়াই কেইটামান গুৰুত্বপূৰ্ণ দিশ উনুকিয়াই থৈ গৈছে। আমি দেখা পাইছোঁ যে NFSৰ অধীনত অনেক মানুহে ৰেচন কাৰ্ড পাইছে এই কথা সঁচা কিন্তু একেটা সময়তে দেখা গৈছে যে গৰীব মানুহখিনি যিখিনি মানুহ দীৰ্ঘদিনৰ পৰা বঞ্চিত হৈছে তেওঁলোকে কিন্তু ৰেচন কাৰ্ডৰ চাউলৰ পৰা বঞ্চিত হৈ আছে। এই বিষয়ে আমি পূৰ্বতে সদনত উল্লেখ কৰিছিলোঁ যে অনেক পৰিয়ালত মানুহ আছে 7জন 8জন কিন্তু ৰেচন কাৰ্ডত নাম দেখা গৈছে 2জনৰ। অনেক পৰিয়াল এনেকুৱা হৈছে যে দৰিদ্ৰ সীমাৰেখাৰ তলত থকাৰ পিছতো তেওঁলোকে আজিলৈকে ৰেচন কাৰ্ড পোৱা নাই। আনকি এই বিষয়বিলাকত তেওঁলোকে কেৱল উত্তৰত এটা কথাই গম পোৱা যায় যদি অনুপযুক্ত মানুহে কাৰ্ড চাৰেণ্ডাৰ কৰে তাৰ জৰিয়তেহে যদি নতুন কাৰ্ড অন্তৰ্ভুক্ত কৰিব পৰা যাব নতুন মানুহৰ নাম সোমাব পৰা যাব। হয় আমি জানো যে এটা টাৰ্গেট কেন্দ্ৰীয় চৰকাৰে আমাক বান্ধি দিছিল কিন্তু যি সময়ত ৰাজ্যত অন্য যোজনাৰ দৰে এটা গুৰুত্বপূৰ্ণ আঁচনি বা গুৰুত্বপূৰ্ণ হেড এটা ওলোৱা হৈছে বা আছে সেই ক্ষেত্ৰত আমি ভাবোঁ যিসকল বঞ্চিত মানুহ আছে তেওঁলোককো ঘৰত এমুঠি অন্ন পহুচোৱাৰ কাৰণে অন্ন দিয়াৰ কাৰণে খাদ্য দিয়াৰ কাৰণে এই আঁচনিৰ জৰিয়তে ব্যৱস্থা গ্ৰহণ কৰিব। মাননীয় অধ্যক্ষ মহোদয় অলপতে দেখা গ'ল যে বাজেটতো উল্লেখ কৰা হৈছে যে 135 কোটি মূল্যৰ নিচাযুক্ত দ্ৰব্য এই চৰকাৰৰ দিনত জব্দ কৰা হৈছে। খুব ভাল কথা। আমি ভাবোঁ আৰু বেছি ষ্ট্ৰিক্ট ড্ৰাইভ হ'ব লাগে আৰু বহুত বেছি কঠোৰ হ'ব লাগে কিন্তু এই একেটা সময়তে এই কথাটো প্ৰমাণ কৰি দিছে যে বিগত সময়ত যিসকলৰ চৰকাৰ চলিছিল সেই চৰকাৰো আজিৰ সময়তো আছে আৰু সেই চৰকাৰৰ নাকৰ তলতে বিগত সময়ত এইবিলাক কাণ্ড কাৰখানা চলিছিল তাৰ ব্যৰ্থতাও এই সদনতো উল্লেখ কৰিছে। মাননীয় অধ্যক্ষ মহোদয় কোভিডত মৃত্যু হোৱা পৰিয়ালক 2.5 লাখ টকা দিছে
আৰু শেহতীয়াকৈ ঘোষণা আমি ভাল পাইছোঁ, মুখ্যমন্ত্ৰী মহোদয়ে এইমাত্ৰ অৱগত কৰি কৈছে যে যিসকল সেই ক্ৰাইটেৰিয়াত পৰা নাছিল তেওঁলোককো 1 লাখ কোটি টকা দিছে। আমি এই ক্ষেত্ৰত তেওঁলোকক আদৰণি জনাইছোঁ। আমি এই ক্ষেত্ৰত আৰু এটা দিশ উল্লেখ কৰিব বিচাৰিছোঁ যে অসম ৰাজ্যখন কৃষি অৰ্থনীতিৰ ৰাজ্য হিচাপে আগবাঢ়িবলৈ লৈছে বা দীৰ্ঘদিনৰ পৰা আমি সেই অৰ্থনীতিৰ মাজত আছোঁ। মাননীয় পদ্ম হাজৰিকা ডাঙৰীয়া শাসকীয় পক্ষৰ বিধায়ক, তেওঁৰ এই ক্ষেত্ৰত যথেষ্টখিনি জ্ঞান আছে আৰু তেওঁলোকে গ্ৰাম্য কৃষি অৰ্থনীতি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত কাম কৰিছে। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ কৃষকসকলে, অসমৰ কৃষকসকলে যি উৎপাদন কৰিছে, অধ্যক্ষ মহোদয় মই আৰু ক'ব বিচাৰিছোঁ 1 মিনিট এমএছপিৰ কথা অধ্যক্ষ মহোদয়, যিহেতু আমাৰ সময় শেষ, ৰিপ্লাইও আছে, আমাৰ দলে যিহেতু আৰু 12 মিনিট, টোটেল 12 মিনিট সময় পাবলৈ বাকী আছো, গতিকে অধ্যক্ষ মহোদয় এমএছপিৰ ক্ষেত্ৰত আপুনি এইবাৰ কৃষি বিভাগে মাত্ৰ 10 লাখ কুইণ্টল ধান ক্ৰয় কৰিব, যি সময়ত ৰাজ্যৰ উৎপাদন 70.31 লাখ। আপুনি মাত্ৰ 10 লাখ কুইণ্টল ধান ক্ৰয় কৰাই ৰাজ্যৰ কৃষি বিভাগৰ দায়িত্ব। মাননীয় অধ্যক্ষ মহোদয়, আজি বাজেট বিতৰ্কত অংশগ্ৰহণ কৰিবলৈ সুযোগ দিয়াৰ কাৰণে মই প্ৰথমেই আপোনাক ধন্যবাদ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, সময় যিহেতু বৰ বেছি নাই, আমাৰ দলৰ বোধহয় 22 মিনিট আছে আৰু 2জন স্পিকাৰ আছে, গতিকে বেছি সময় মই ল'ব নোৱাৰিম। এতিয়া আৰু আমি কমপ্লিট নকৰোঁ, মানে সময়টো বিজেপিৰো আছে, কিন্তু সময়টো যদি লৈ থাকে 2:30 বজাত শেষ কৰিব নোৱাৰিব। আমাৰ 22 মিনিট আছে এইখিনি। নাই 22 মিনিট যদি কৰে চাপ'জ, তেতিয়াতো আপোনাৰ 3টা পাৰ হৈ যাব। ঠিক আছে, 10-12 মিনিটত শেষ কৰিম মই। মাননীয় অধ্যক্ষ মহোদয়, এই বছৰ চৰকাৰ যেতিয়া নতুনকৈ গঠন হ'ল, মাননীয় মুখ্যমন্ত্ৰীৰ আসনত বহিয়ে তেখেতে এটা ঘোষণা কৰিলে যে তেখেতে এটা প্ৰতিজ্ঞা বা এটা সিদ্ধান্ত লৈছে যে অসমখনক গোটেই ভাৰতবৰ্ষৰ অন্তত 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কৰিবলৈ তেখেতে সংকল্পবদ্ধ হৈছে। তেখেতৰ এই সংকল্পৰ কথা শুনি আমিও যথেষ্ট ভাল পালোঁ, কাৰণ প্ৰতিটো উন্নয়নৰ সূচাংকৰ ক্ষেত্ৰত SDG গ'লৰ কথাই কওক, IMR MRR কথাই কওক, ইমান দিনে আমি গোটেই ভাৰতবৰ্ষৰ একেবাৰে নিম্ন স্থানত আমাৰ সদায় তলৰ ফালেহে স্থান দখল কৰি আছোঁ। গতিকে ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ ভিতৰত প্ৰথম 5খন ৰাজ্যৰ ভিতৰত যেতিয়া স্থান হ'ব বুলি মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে, তেতিয়া আমি যথেষ্ট ভাল পালোঁ। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, এই গোটেই দেশৰ 5খন ৰাজ্যৰ ভিতৰত আমাৰ স্থান দখল কৰাটো অকল মুখেৰে ক'লে নহ'ব, সেইটো আমি আগবাঢ়িব লাগিব এই বাজেট নামৰ অস্ত্ৰৰ যোগেদি। এই বাজেটখন মই বেছিতো ক'বলৈ সময় নাই, ফিস্কেল ডেফিচিট, ৰেভিনিউ ডেফিচিট, পাৰ কেপিটা এইবোৰ ক'বলৈ সময় নাই, মই জাষ্ট এটা দিশ উনুকিয়াম। তাৰ আগতে মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ যোগেদি সদনৰ এটা সাধাৰণ, আমাৰ নিত্য নৈমিত্তিক জীৱনৰ এটা সাধাৰণ ঘটনা মই দৃষ্টিপাত কৰিম। মই ধৰি লোৱা হ'ল, মই এজন চাকৰিয়াল, MLA নহয়, মোৰ মাটি বাৰীও অলপ আছে, ফিচাৰীও অলপ আছে, মোৰ 2টামান ভাড়াঘৰো আছে, মই এটা পৰিয়াল চলাওঁ। মোৰ এই চাকৰিৰ পৰা এটা দৰমহা পাওঁ, সে 20,000 টকা, মই ফিচাৰীৰ পৰা 2,000 টকা পাওঁ, মই খেতিৰ পৰা 5,000 টকা পাওঁ, মই ভাড়াঘৰৰ পৰা পাওঁ, এনেকৈ মোৰ ধৰি লোৱা হ'ল 50,000 টকা বছৰত আয় হয়। মই পৰিয়ালৰ মুৰব্বী, মই খৰচ কৰিব লাগে, মোৰ ঘৰখন চলাব লাগিব, সংসাৰখন চলাব লাগিব, মই খৰচ কৰিব লাগিব প্ৰথম মোৰ খোৱা লোৱা, পৰিয়ালটোৰ খোৱা লোৱা, তাৰপিছত খৰচ কৰিব লাগিব মোৰ পৰিয়ালটোৰ কাপোৰ কানি, তাৰপিছত মেডিকেশ্যন, ডক্টৰ, চিকিৎসা, মোৰ ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা আদি। এই যিটো খৰচ, নিত্য প্ৰয়োজনীয় খৰচ মোৰ পৰিয়ালটোৰ কাৰণে, দিছ ইজ কল্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ বা ৰেকাৰিং এক্সপেণ্ডিচাৰ। মই পৰিয়ালৰ মুৰব্বী হিচাপে এই পৰিয়াল চলাওঁতে মোৰ সদায় লক্ষ্য থাকিব লাগিব, হয়, ৱেলবিং অফ মাই ফেমিলি ইজ দ্য টপ মোষ্ট প্ৰায়ৰিটি, কিন্তু মই আই শুড কাট মাই ক্লোথ একৰ্ডিং টু মাই কোট, আই শুড কাট মাই কোট একৰ্ডিং টু মাই ক্লোথ। মই যিমান 50,000 টকা মাহটো তাই কৰিছোঁ, কিন্তু মই খোৱা লোৱা, কাপোৰ কানি, চিকিৎসা ব্যয়, মোৰ ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা এছেঞ্চিয়েল, তাৰ লগতে মোৰ পত্নী, মোৰ মাতৃ, মোৰ ভাতৃ উপঢৌকন আদিত যদি
মই 50,000 টকা আয়তকৈ আৰু 5,000 টকা বেছিকৈ খৰচ কৰোঁ, মোৰ পৰিয়াল, মোৰ মা, মোৰ পত্নীয়ে সাময়িকভাৱে ভাল পাব যে বেটা প্ৰত্যেক মাহতে তুমি উপহাৰ দি আছা, ধুনীয়া ধুনীয়া মাছ খুৱাই আছা। কিন্তু মই আটাইতকৈ অবিবেচতি গাৰ্জেন, কাৰণ মই পৰিয়ালটোৰ মূৰত প্ৰতি মাহতে 5,000কে ঋণৰ বোজা জাপি দি আছোঁ, যাৰ কোনো সেই ঋণ মৰাৰ কোনো উৎস নাই। মাননীয় অধ্যক্ষ মহোদয়, হয় মাননীয় মুখ্যমন্ত্ৰীয়ে ঠিকেই কৈছে, লোন লোৱা সদায় বেয়া নহয়। মই পৰিয়ালটো চলাওঁতে মোৰ সদায় লক্ষ্য থাকিব লাগিব, মোৰ 5,000 টকা 50,000 টকা আয়, যাক ৰেভিনিউ ৰিচিপ্ট বুলি কোৱা হয়, এই 50,000 টকা আয়ৰ পৰা মোৰ পৰিয়ালৰ খৰচ চলাই 48,000 টকা খৰচ কৰি অন্তত 2,000 টকা মই ছেভ কৰিম। আৰু হয়, মই বেংকৰ পৰা এটা লোন লৈ যদি মই অলপমান ভাড়াঘৰ দুটামান বনাই দিব পাৰোঁ, যিটোৰ পৰা প্ৰতি মাহে মোৰ মানে ইনকাম আহিব, যদি মই এটা মাৰ্কেট কমপ্লেক্স বনাই দিব পাৰোঁ, ইট ইজ ৱেল এণ্ড গুড, লোন ল'ব পাৰোঁ। কিন্তু প্ৰতি মাহতে মোৰ 50,000 টকা আয়, তাৰ পৰা প্ৰতি মাহতে 5,000 টকা বৰয়িং কৰি কৰি মোৰ আই, মাতৃ, ভাতৃ, ভগ্নী, ল'ৰা ছোৱালীক সন্তুষ্ট কৰি আছোঁ, তেওঁলোকক নতুন নতুন উপহাৰ দি আছোঁ, দেন আই এম পুটিং মাই ফেমিলি ইন টু ডেঞ্জাৰ। এই বাস্তৱ কথাখিনি। আৰু হয়, মই লোন লৈ যেতিয়া ভাড়াঘৰ বনাইছোঁ বা আমাৰ মাৰ্কেট কমপ্লেক্স বনাইছোঁ বা মই ঘৰ বনাইছোঁ, ইট ইজ কেপিটেল এক্সপেণ্ডিচাৰ, চ' আই কেন টেক লোন। লোনৰো এটা সীমা আছে যে মোৰ গোটেই আয় 50,000 টকা আয়ৰ পৰা যাতে মোৰ 40,000 টকা ইণ্টাৰেষ্ট দিওঁতে নহয়, দেয়াৰ ইজ এ লিমিট। ইমান ডিটেইলত মই নাযাওঁ। বেচিক প্ৰিন্সিপল হ'ল যে মোৰ যিমান আয় হয় মাহটোত, তাৰ পৰা মোৰ লক্ষ্য থাকিব লাগিব যে 1,000 বা 2,000 টকা যাতে মই ছেভ কৰিব পাৰোঁ, আৰু পৰৱৰ্তী সময়ত মোৰ ছেভিংছেৰে নাইবা প্ৰয়োজনত বেংকৰ পৰা অলপ লোন লৈ হ'লেও মোৰ পৰিয়ালটোৰ লং টাৰ্ম বেনিফিটৰ কাৰণে কিছু এছেট ক্ৰিয়েট কৰিব পাৰোঁ। মাননীয় অধ্যক্ষ মহোদয়, আজি এই বাজেটৰ 3টা ফাইনেন্সিয়েল ইয়াৰৰ ৰেফাৰেঞ্চ দিয়া হৈছে। আমাৰ প্ৰত্যেকজন মাননীয় সদস্যই চাই আছে, যদি চাই তেতিয়াহ'লে দেখি পাব 19-20 চনৰ এইটো একচুৱেল আছে, তাত ৰেভিনিউ ৰিচিপ্ট হৈছিলে 64,495 crore আৰু এক্সপেণ্ডিচাৰ হ'ল 65,817 crore। অৰ্থাৎ মোৰ যিটো আয় 50,000 টকা আয়, সেইখিনিৰে মোৰ ঘৰ নচলিলে। মই ঘৰৰ কাৰণে, মোৰ পৰিয়ালৰ কাৰণে ডেপজিট কৰাটো বাদেই মই 1322 কোটি টকা লোন লৈ মোৰ ঘৰটো চলালোঁ। খোৱা লোৱা, কাপোৰ কানি, চিকিৎসা। আমাৰ এই গুড গাৰ্জেন। এটা বছৰ হ'ব পাৰে, প্ৰত্যেক বছৰ যদি এইটো মই কৰি থাকোঁ, আই এম দ্য মষ্ট আনৱাইজ গাৰ্জেন। আজি মাননীয় অধ্যক্ষ মহোদয়, 2020-21 আমাৰ ৰিয়েল অংকবোৰ অহা নাই, একচুৱেলবোৰ অহা নাই, কিন্তু বাজেট এষ্টিমেট যিটো, এইটো যদি আমি চাওঁ, আমি দেখা পাম আমাৰ প্ৰায় 6,228 কোটি টকা ঋণ কৰি পেলাই মই পৰিয়ালটো চলাইছোঁ। ৰেভিনিউ এক মিনিট সময় সমাপ্ত কৰক। এক মিনিট সময়, আপুনি 1 মিনিটত সমাপ্ত কৰক। উপায় নাই, উপায় নাই, নাই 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 সময় নাই, আপুনি চাওকচোন। আৰু চবেই ঈদৰ কাৰণে আজি যাব লাগে। ধন্যবাদ। আৰু ক'ব কিবা আমাৰ কওক, 5 মিনিটত ক'লে হ'ল, তাৰপিছত ৰিপ্লাই দিব। আৰু সময় যেতিয়া বেছি নাই, আৰু মই 2টা কথাই ক'ব বিচাৰিছিলোঁ। আচলতে আমি যদি বাজেটটো যদি আমি চাওঁ, তেনেহ'লে আমি এটা বস্তু চাম যে এই বাজেটৰ বৰাকৰ ক্ষেত্ৰত, বৰাক ভেলীৰ ক্ষেত্ৰত যিখিনি বস্তু কোৱা হৈছে, আমি বিচাৰিছিলোঁ অধ্যক্ষ মহোদয় যে কৰিমগঞ্জ মেডিকেল কলেজ, আমি বিচাৰিছিলোঁ শিলচাৰ মেডিকেল কলেজৰ যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নতি হয়, আমি বিচাৰিছিলোঁ পেৰিটৰিয়ামটো আমাৰ ক'ত গ'ল, আমি বিচাৰিছিলোঁ যে ফ্লাডলাইটটো ক'ত গ'ল, আমি বিচাৰিছিলোঁ যে বৰাক নদীৰ ওপৰত 5টা আপোনালোকে দলং কৰিছিলে, দলংবিলাক হোৱা কি হোৱা নাই, সেইখিনি বস্তু আমি বিচাৰিছিলোঁ অধ্যক্ষ মহোদয়। আপোনালোকে দিলে কি, চিৰিয়াখানা দিলে। চিৰিয়াখানা দি আমাক কি হ'ব বৰাক ভেলী মানুহৰ? আমি বিচাৰিছিলোঁ যে এই মেডিকেল কলেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নতি কৰক, আমি বিচাৰিছিলোঁ যে আপোনাৰ কাৰ্ডিঅলজি বিভাগটোৰ ক্ষেত্ৰত ডক্টৰ দিয়ক, আমি বিচাৰিছিলোঁ যে নিউৰলজি ডিপাৰ্টমেণ্টৰ উন্নতি কৰক। এইখিনি বস্তু কৰিব লাগিছিল, সেইখিনি বস্তু অধ্যক্ষ মহোদয় কৰা নাই। তেওঁলোকে কৰিলে কি, তেওঁলোকে কৰিলে যে
আমাৰ এখন চিৰিয়াখানাটো দিলে আৰু এইটো কাৰণে মই ভাবোঁ যে জুটো দি কেনে আমাৰ বৰাকবলী মানুহৰ কি ডেভেলপমেণ্ট হ'ব আৰু আজিৰ দিনত অধ্যক্ষ মহোদয় ফেচবুকত ট্ৰলিং হৈ আছে বস্তুটো যে আজি বৰাকবলীৰ কাৰণে আপোনালোকে এই যে মেডিকেল কলেজৰ কথা আছে ইঞ্জিনিয়াৰ আমাৰ শিলচৰ মেডিকেলৰ কথা আছে আমাৰ বিশেষকৈ কেঞ্চাৰ হস্পিটেল শিলচৰ কেঞ্চাৰ হস্পিটেলৰ কথা আছে এইখিনি বস্তুৰ কিয় উন্নতি কৰা নাই আপনারা বিধানসভায় কি জন্য যাচ্ছেন বিধানসভায় গিয়ে আপনারা কি করছেন এখানে জু আসার জন্য কি আপনাদের এখানে পাঠানো হয়েছে অধ্যক্ষ মহোদয় বিশেষ করে আমি একটা কথা বলতে চাই যে আমাদের শিলচর ভাষাশহী স্টেশন আমরা বলতে চাই যে ভাষাশহী স্মারক সেই কথাগুলো বারবার বিধানসভা উত্থাপন হচ্ছে এবং বারবার আমাদের মুখ্যমন্ত্রী সেই কথাগুলো বলছেন কিন্তু আমরা দেখতে পাচ্ছি যে আজকের দিন সেই কথাগুলোর উপর কোনো গুরুত্ব দেওয়া হচ্ছে না বিশেষ করে অধ্যক্ষ মহোদয় আমি একটা কথা বলছি যে আসাম ইন ইন্ডিয়ান ইন্ডিপেন্ডেন্স সেই সামান্য একটা কথা বলছি যে অরূপ ভট্টাচার্য লেখা অধ্যক্ষ মহোদয় মিতালি পাবলিকেশন নিউ দিল্লিতে সেটা পাবলিকেশন হয়েছিল অধ্যক্ষ মহোদয় সেটাতে ক্লিয়ারলি লেখা আছে অধ্যক্ষ মহোদয় যে বিশেষ করে 1983-তে যখন স্যার সাদুল্লাহ গভর্নমেন্টের যখন পতন হলো তখন ভারতবর্ষের বিশেষ করে ইন্ডিয়ান ন্যাশনাল কংগ্রেসের সভাপতি ছিলেন যে সুভাষচন্দ্র বসু এবং উনি শিলংয়ে আসেন এবং শিলংয়ে আসার পর উনি সেখানে মিটিং হয় এবং মিটিং করে আমাদের বিশেষ করে লোকপ্রিয় গোপীনাথ বরদলৈকে তখন ভারত আসামের চিফ মিনিস্টার তখন করা হয় অধ্যক্ষ মহোদয় আমি এই জন্য বলছি যে সেই সময়ও অক্ষয় কুমার দাস রামনাথ দাস কামিনী কুমার দাস রূপনাথ বড়ুয়া যে এই মানুষগুলো অধ্যক্ষ মহোদয় তখন থেকে যে সুরমাবেলি ছিল এবং তখন আমরা বিশেষ করে সুভাষচন্দ্র বসুর নেতৃত্বে যে আমরা বিশেষ করে লোকপ্রিয় গোপীনাথ বরদলৈকে আসামের চিফ মিনিস্টার করা হয় এই জন্য বলছি অধ্যক্ষ মহোদয় যে এই আসাম গড়ার ক্ষেত্রে যে বিশেষ করে একটা বঙ্গসন্তান হিসাবে বাঙালি মানুষের একটা বিরাট বড় একটা অবদান ছিল অধ্যক্ষ মহোদয় এবং বিশেষ করে আমরা যদি দেখি তাহলে দেখতে পারবো অধ্যক্ষ মহোদয় যে গ্রুপ সির রাজ্যে যখন আমাদের ভারতবর্ষ যখন স্বাধীন হলো তখন গ্রুপ সির রাজ্যে ভারতবর্ষকে আসামকে অন্তর্ভুক্ত করা হয়েছিল অধ্যক্ষ মহোদয় আমরা দেখতে পারলাম যে গোপীনাথ নেতৃত্বে বাবু বসন্ত দাস কামিনী দাস ওদের নেতৃত্বে বাঙালি সভার নেতৃত্বে আমরা গ্রুপ আসামকে একটা রূপান্তরিত করা এই জন্য বলছি অধ্যক্ষ মহোদয় যে আমরা দেখতে পারলাম যে খিলঞ্জিয়া জনগোষ্ঠীর ঐক্য সংস্কৃতি রক্ষার ক্ষেত্রে 100 কোটি টাকা ধরা হয়েছে ভালো কথা অধ্যক্ষ মহোদয় আমি ধন্যবাদ জ্ঞাপন করছি কিন্তু খিলঞ্জিয়ার কারা আমরা আসাম বিধানসভায় আমরা বলতে পারি না আমরা পার্লামেন্টে আমরা বলতে পারি না আমরা সুপ্রিম কোর্টে বলতে পারি না তো এই টাকাটা ধরা হলো সেই টাকাটা কার ক্ষেত্রে ব্যবহার করা অধ্যক্ষ মহোদয় অনেকগুলো বলার কথা ছিল এই হয়তোবা আমাদের তেজারি জয়েন্টের ভাইরা বলবেন যে এই বাজেট জনমুখী বাজেট আমরা বিরোধী দলের ভাইরা হিসেবে বলবো যে এই বাজেটের অনেকগুলো লেফট আছে তাই যেগুলো লেফট আছে আমরা যেগুলো কথা বললাম আমাদের ফাইন্যান্স মিনিস্টার মন্ত্রী জবাব দেবে এবং জনমুখী হিসাবে সেই বাজেটগুলো যাতে বাস্তবায়িত রূপান্তরিত হয় সেটাই আজকের দিনে কামনা করছি নমস্কার সিদ্দিক আহমেদ 3 মিনিট মাননীয় অধ্যক্ষ মহোদয় সময় নাই সময় অত্যন্ত কম তো এই কম সময়ের মধ্যে আমি কি বক্তব্য রাখবো যাই হোক এখানে ওর জন্য ধন্যবাদ ফাইন্যান্স মিনিস্টার বসে যাও অজন্তা ড্যাঙ্গরানি যে 2020-21 যে বাজেট প্লেস করেছেন আমি শুধু 2-4টা কথা আপনাদের সামনে উপস্থাপন করব আমি সমালোচনা করব না কারণ কিছু বাজেটে যেগুলো জিনিস ধরা হয়েছে তার মধ্যে যেমন ড্রাগস বিরোধী অভিযান মাননীয় মুখ্যমন্ত্রী যেটা সিদ্ধান্ত নিয়েছেন আমরা স্বাগত জানাই এটা সমস্ত আসামের একটা বড় একটা হেডেক এবং বিশেষ করে মুসলমান সমাজে আমার মনে হয় সবচেয়ে বেশি এই ড্রাগসে মানুষ অত্যন্ত জড়িত তার সাথে সাথে কিছু অর্থমন্ত্রী ডাঙ্গরানি যে কয়েকটা যেমন 1000 হসপিটাল তিনি স্থাপন করার যেটা উপ স্বাস্থ্য কেন্দ্র যেটা হাসপাতালে রূপান্তরিত করার সিদ্ধান্ত নিয়েছেন আমি অনুরোধ করব যে অন্তত প্রত্যেকটা গাঁও পঞ্চায়েত লেভেল একটা হাসপাতাল যাতে করেন এবং বিগত 2-3টা বাজেটে করিমগঞ্জ জেলায় মেডিকেল কলেজ করার জন্য সিদ্ধান্ত ছিল এবং
গতদিন স্বাস্থ্যমন্ত্রী যেটা বলেছেন যে আমাদের 2 জন বিধায়কের টানা হেঁচড়াতে এই মেডিকেল কলেজটা হচ্ছে না। আমরা আলোচনা করেছি, আমরা বিজেপির 2 জন বিধায়ক এবং আমরা সবাই মিলে আলোচনা করেছি যে সরকার যেখানেই সিদ্ধান্ত করবেন, আমাদের জায়গা নিয়ে কোনো কথা নেই, যেখানেই সিদ্ধান্ত করবেন আমরা সেই জায়গাকেই আমরা সাপোর্ট করব। করিমগঞ্জের জন্য একটা মেডিকেল কলেজ লাগে, কারণ করিমগঞ্জের লাস্ট প্রান্ত থেকে শিলচর মেডিকেল কলেজ পর্যন্ত প্রায় 100 কিলোমিটার দূরত্ব, এবং বিশেষ করে কার্ডিওলজি এবং নিউরোলজির যে এখানে কোনো ভালো ব্যবস্থা নেই। সেখানকার কোনো রুগী যদি কোনো অসুবিধায় পড়ে আসতে সাথে সাথে গুয়াহাটিতে আসতে হয়, তো গুয়াহাটিতে আসার পথে রাস্তায় অনেক রুগীর মৃত্যু হয়ে যায়। এবং তার সাথে সাথে আমি আরও একটা কথা অনুরোধ করব যে করিমগঞ্জে একটা সোনবিল, একটা বড় বিল, সমগ্র এশিয়ার মধ্যে একটা বৃহৎ বিল, এবং এই বিলের যদি একটা পর্যটন বিভাগের একটা বড় প্রজেক্ট যদি নেওয়া হয়, অন্তত সমগ্র আসামের যত পর্যটকরা আসেন তারা অন্তত সোনবিলে গিয়ে সেখানকার সমগ্র আসামের একটা ভালো রেভিনিউ এই সোনবিল থেকে আসবে। এবং তার সাথে সাথে আমি শুধু আরো 2-1টা কথা শুধু বলবো যে আসাম একটা কৃষি প্রধান দেশ, এবং যেখানে ডায়েরির কথা বলা হয়েছে, যেটা বিভিন্ন বাজেটে কিছু অনেক সুবিধা দেওয়া হয়েছে, যে গাবি কেনার ব্যবস্থা করে দেওয়া হয়েছে। আমি কোঅপারেটিভ মিনিস্টার ছিলাম, আমি গুজরাটে গিয়েছি, আমি রাজস্থানে গিয়েছি, এবং সেখানে যে সিস্টেম, যে কোঅপারেটিভের যেটা সিস্টেম ডায়েরি কোঅপারেটিভ, এবং অন্ধ্রতে যেটা ফিশারি কোঅপারেটিভ, এখানে কোঅপারেটিভ মিনিস্টার নেই। তো আমি অনুরোধ করব যে সেখানের যে সিস্টেম মতে অন্তত আমরা এই কৃষি প্রধান আসামে আমরা বর্তমানের যে অবস্থা আমি দেখেছি, বিশেষ করে বরাকবিলি এবং আপার আসামে মানুষগুলো সাধারণত ক্ষেত কৃষি করতে চায় না। বরাকবিলিতেও মাত্র 1 ফসল উৎপাদন করে, লোয়ার আসামের মানুষ অন্তত 3-4 বার ফসল উৎপাদন করার চেষ্টা করে, এবং বরাকবিলি এবং আপার আসামের মানুষ কৃষি কার্যে অত্যন্ত আলসিয়া। সুতরাং আমি একটাই অনুরোধ করব যে খাদ্য সুরক্ষা যেটা বিল, যেটাতে চাউল 5 টাকা কিলো, যেটা 5 কেজি করে চাউল পার হেড দেওয়া হচ্ছে, অন্তত সেই চাউলটা যাতে আসামের যে উৎপাদন থেকে যদি আমরা যেটা উৎপাদন করি আমাদের কৃষকদেরকে যদি দেওয়া হয়, এবং তাদেরকে যদি সাবসিডির টাকা তারা যদি পায়, অন্তত যেটা আপনারা 10,000 টন, আপনারা 10 লক্ষ টন যেখানে ধান আপনারা সংগ্রহ করার ব্যবস্থা করেছেন, এবং সেটা যদি কৃষকদের কাছ থেকে আরো বেশি, অন্তত আপনারা যদি আরো বেশি আপনারা কালেকশন করেন, তাহলে এই যে ধান যেটা উৎপাদন হবে, এবং তাদের থেকে আপনারা যদি ক্রয় করে যদি খাদ্য সুরক্ষা যে চাউলটা বাইরের থেকে না আসে, অন্তত আমাদের উৎপাদনটা যদি আমাদের কৃষকদের কাজে যদি আসে, তাহলে অনেক উপকার হবে। 2 নম্বর হলো আরো একটা কথা, যে ফিশারির যথেষ্ট সুযোগ সুবিধা আমাদের আসামের বিভিন্ন অঞ্চলে আছে, সুতরাং সেই ফিশারিটা অন্তত ফিশারিগুলো কাজে লাগানোর চেষ্টা করেন, যাতে বড় বড় বিলগুলো অন্তত ফিশারি কোঅপারেটিভ সোসাইটি করে অন্তত কৃষকদের সেই সুযোগ সুবিধা দেন। সময় তো আমি আর বক্তব্য রাখতে পারলাম না। তো 3 মিনিট। মাননীয় অধ্যক্ষ মহোদয়, মই এই বাজেটৰ বিষয়ে 2-এটা কথাই কম, বেছি সময়ও নাই। প্ৰথম কথাটো হ'ল এই বাজেটখনত বানমুক্ত অসমৰ কথা কোৱা হৈছে, আৰু 1000 কিলোমিটাৰ আমাৰ মাথাউৰি বনাই তাত হয়তো পিছ ৰাস্তাও বনাব। ধন্যবাদ দিছোঁ এই কাৰণে। কিন্তু লগতে এই কথাটো কৈছোঁ, বানমুক্ত অসম কৰিবলৈ গ'লে ব্ৰহ্মপুত্ৰ নদীৰ যিটো গৰাখহনীয়া, ডিব্ৰুগড়ৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈ, এই গোটেই ব্ৰহ্মপুত্ৰ নদীৰ দুয়োপাৰে যেনেকুৱা ভাঙনি হৈছে, বিশেষ কৰি মই জলেশ্বৰ সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ, তাত মই কেইটামান কথা ক'ব গৈছোঁ। তাতে টাকিমাৰী, মধুপুৰ, কাঠুৰী, চিলাৰবিটা, মোৱামাৰী, তুলসীবাৰী, জলেশ্বৰ বিল, নিচানপুৰ, বুঢ়াবুৰী, নাৰামাৰী, পোৰাবিটা, সুন্দৰপাৰা, এই গোটেই অঞ্চলটো ব্ৰহ্মপুত্ৰ নদী একদম ভাঙি আছে। বহুত মানুহ ঘৰ বাৰী গ'ল, আৰু বিশেষকৈ তাত বুঢ়াবুৰী থান বুলি এডোখৰ ঠাই আছে, সেই ঠাইডোখৰত এখন মন্দিৰো আছে। কিছুদিন আগত আমাৰ ধুবুৰী ডিচিও আহিছিল, তাত চাই গৈছে। সেই মন্দিৰটো এতিয়া থ্ৰেটৰ সন্মুখীন হৈছে। কেৱল সেই থানটো এনেকুৱা এটা ঠাই, নদীৰ পাৰত এটা শিলৰ গাঁথনি আছে, সেইটো যদি ভাঙি যায়, তাত এটা বলক, ইণ্টাৰ বলক, সেইটো জামাদাৰহাট বলক বুলি কয়, এটা বলক গুচি যাব, আৰু সেই অঞ্চলৰ মানুহখিনিৰ কি অৱস্থা হ'ব? সেই পাথৰখিনিয়ে চেফ দি ৰাখিছে। গতিকে মই এই কথাটো এইকাৰণে কৈছোঁ যে ব্ৰহ্মপুত্ৰ নদীৰ পাৰে পাৰে যিটো ৰাস্তা বনাব খুজিছে, তাৰ লগত এই কথাটো কেৱল যোগ দিব খুজিছোঁ যে
নদীৰ যিটো ভাঙন সেই ভাঙনটো প্ৰতিৰোধ কৰাৰ এটা ব্যৱস্থা কৰিব লাগে। এইটো মোৰ অনুৰোধ বিত্তমন্ত্ৰীৰ ওচৰত। আৰু এটা কথা কৈছোঁ, ইয়াত আমাৰ হেৰি এই যি দুটা আপোনাৰ হেৰিৰ কথা কৈছে, এই সাধাৰণ আপোনাৰ থানাৰ কথা কোৱা হৈছে, প্ৰশাসনৰ ফালৰ পৰা যথেষ্ট হেৰি বুলি কৈছে ইয়াতে গৃহ বিভাগে মানে দিনে ৰাতি কাম কৰিব, টোল ফ্ৰী কিবা। কিন্তু তাৰ লগতে মই এই কথাটো কৈছোঁ যে আমাৰ যিটো সমষ্টি, সেই সমষ্টি টোটেলি ইণ্টাৰষ্টেট বৰ্ডাৰত পৰে, একদম লখিমপুৰৰ পৰা নিদানপুৰলৈ গোটেইখিনি ইণ্টাৰষ্টেট বৰ্ডাৰ। তাত থানাৰ খুব প্ৰয়োজন। আমি ইতিমধ্যে এই কথাটো ক'ব খুজিছোঁ, তো তাত থানা যদি দুখনমান থানা ইণ্টাৰষ্টেট বৰ্ডাৰ হিচাপে দিয়ে, তেনেহ'লে আমাৰ অসমৰ মানুহৰ লাভ হ'ব। কিন্তু এতিয়া বৰ্তমান তাত থানাটো আছে মেঘালয়ৰ পুলিচে সদায় আমাৰ অসমৰ মানুহখিনিক হাৰাশাস্তি কৰি থাকে। গতিকে মই এইটো এটা অনুৰোধ জনাইছোঁ। আৰু ইয়াতে এটা কথা মই ক'ব খুজিছোঁ যে জলেশ্বৰ সমষ্টিটো এনেকুৱা এটা সমষ্টি, তাত মেঘালয়ৰ যিটো ফ্লাছ ফ্লাড সেইটো আহি একদম সৰ্বনাশ কৰি দিয়ে। আমাৰ মাননীয় যোগেন মন্ত্ৰীদেৱে মাজত যিটো ফ্লাছ ফ্লাড হ'ল, সেইটো তাতে আমাৰ ব্ৰিজ কেইখন উৰি গ'ল। আমাৰ মন্ত্ৰী সাহেব গৈছিল, ধন্যবাদ জনাইছোঁ। আৰু আমাৰ এক মিনিট, আধা মিনিট। আৰু আমাৰ এই যিটো বাজেট হৈছে, বাজেটটোত মোৰ তেনেকুৱা কোনো বিশেষ হেৰি নাই। এই বাজেটটো গতানুগতিক হিচাপে হৈছে আৰু মই বিচাৰোঁ যে এইখিনি বস্তু সংযোজন কৰি ল'লে ভাল হ'ব। ধন্যবাদ। ধন্যবাদ। মন্ত্ৰী মহোদয় কিমান সময় ল'ব? 20 মিনিট। আচ্ছা, তো পিছতো এক্সটেণ্ড কৰিব লাগিব। আমি সময়টো 2:30টাৰ পৰা অলপ বঢ়াই লৈছোঁ ৰিপ্লাইলৈকে। মাননীয় অধ্যক্ষ মহোদয়, এক প্ৰতিকূল পৰিৱেশত বাজেট দাখিলৰ দৰে এক গুৰু দায়িত্ব মোৰ ওপৰত ন্যস্ত কৰা হৈছিল আৰু ময়ো প্ৰথমবাৰৰ বাবে এই পবিত্ৰ সদনত এই গুৰু দায়িত্ব আন্তৰিকতাৰে পালন কৰিছোঁ। অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে গণতন্ত্ৰত 3টা দি আছে: ডায়লগ, ডিবেট আৰু ডিছকাশ্যন। আৰু আমি যিমানেই ডিবেট, ডায়লগ আৰু ডিছকাশ্যন আমি এই পবিত্ৰ মজিয়াত কৰিম, মই ভাবোঁ যে সিমানেই আমাৰ গণতন্ত্ৰ অধিক শক্তিশালী হ'ব, আমাৰ ডেমক্ৰেচি মোৰ ভাইব্ৰেণ্ট হ'ব। আৰু এইখিনি কথা মই আন্তৰিকতাৰে বিশ্বাস কৰোঁ। ইতিমধ্যে বাজেট দাখিল কৰাৰ পিছত সদনত মাননীয় সদস্যসকল, ক্ৰমে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, পদ্ম হাজৰিকা, আমিনুল ইছলাম, ৰমেন কলিতা, গোবিন্দ বসুমতাৰী, দুৰ্গা দাস বড়ো, মনোৰঞ্জন তালুকদাৰ, ৱাজিদ আলী চৌধুৰী, গণেশ লিম্বু, ভৱেন ভৰালী, ভুৱন পেগু, লৰেন্স ইছলাৰী, দিগন্ত কলিতা, অখিল গগৈ, চক্ৰ গগৈ, জয়ন্ত বসুমতাৰী, ৰূপক শৰ্মা, মানৱ ডেকা, তৰংগ গগৈ, ভৰত নৰহ, ভৱেশ কলিতা, আমিনুল ইছলাম, ৰূপেশ গোৱালা, ভূপেন বড়ো, ৰামকৃষ্ণ ঘোষ, চৰণ বড়ো, বিদ্যা সিং ইংলেং, পুনাকন বৰুৱা, ৰকিবুল হুছেইন, ইউজি ব্ৰহ্ম, আশ্ৰাফুল হুছেইন, চেয়াৰমান আলী, কমলাক্ষ দে পুৰকায়স্থ, ছিদ্দিক আহমেদ, আফতাবুদ্দিন মোল্লা, প্ৰায় 36জন মাননীয় বিধায়কে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। অধ্যক্ষ মহোদয়, ই আমাৰ কাৰণে আচলতে অতি শুভ লক্ষণ। এই সদনত মই যথেষ্ট দীৰ্ঘদিন ধৰি আছোঁ, বাজেট অধিৱেশনবিলাকতো বা ৰিপ্লাই সময়তো আছোঁ, কিন্তু ইমান সদস্যই বাজেট অধিৱেশনত বিতৰ্কত অংশগ্ৰহণ কৰা দেখা নাই। মই ভাবিছোঁ দিছ ইজ দ্য হায়েষ্ট পাৰ্টিচিপেশ্যন। আৰু ই ভাবোঁ যে ডেমক্ৰেচিৰ কাৰণে, গণতন্ত্ৰৰ কাৰণে এটা অতি শুভ লক্ষণ। মই প্ৰথমতে এই বাজেট বক্তৃতাত অংশগ্ৰহণ কৰা সকলো মাননীয় সদস্যক মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু তেখেতসকলে যি বহুমূলীয়া পৰামৰ্শ আগবঢ়াইছে, আৰু মই দেখিছোঁ যে সদনৰ বহুতো কনিষ্ঠ সদস্যসকলেও অতি বলিষ্ঠতাৰে এই বাজেট ভাষণত বক্তৃতাত অংশগ্ৰহণ কৰিছে। মই সকলোকে তেওঁলোকে যিখিনি পৰামৰ্শ দিছে সেইখিনি মই আশীৰ্বাদ বুলি গ্ৰহণ কৰিছোঁ। অধ্যক্ষ মহোদয়, বাজেটখনত আচলতে মই যিমান সমালোচনা হ'ব বুলি ভাবিছিলোঁ সিমান কিন্তু সমালোচনা হোৱা দেখা নাই। কিছুৱে সমালোচনা কৰিছে, সমালোচনা কৰিব লাগিব বুলি বিৰোধীসকলেও। তথাপিও মই বাজেটখনৰ ভিতৰলৈ আহিছোঁ
যে প্ৰথমতে বিৰোধী দলৰ প্ৰতি আমাৰ দেৱব্ৰত শইকীয়াই এই বাজেটখনক বাহিৰে ৰং চং, বাহিৰত ধুনীয়া আৰু ভিতৰত কোৱা বাতৰি বুলি কৈছে, ভিতৰখন ক'লা। আৰু দ্বিতীয়তে আমাৰ জ্যেষ্ঠ সদস্য ভৰত নৰহ ডাঙৰীয়াও বাজেটখনত একো দেখা নাই বুলি কৈছে। বহুদিন আপুনি ঢকুৱাখানৰ বিধায়ক আপুনি আছিল আৰু কিছুদিন আগতে আপুনি নাওবৈচাৰ বিধায়ক হৈছে। গতিকে মই অধ্যক্ষ মহোদয় এইটো কথাই ক'ব বিচাৰিছোঁ, নাৰিকল এটা উৎকৃষ্ট ফল, আমি সকলোৱে জানো। নাৰিকলটো কিন্তু খাবলৈ কিন্তু কষ্ট কৰিব লাগিব, কাৰণ নাৰিকলটো বাকলিটো চেলাব লাগিব। বাকলিটো চেলালেহে আচলতে ভিতৰৰ যি মানে বগা নাৰিকলৰ শাহটো তেতিয়াহে খাব পাৰে। কাৰণ অধ্যক্ষ মহোদয় আমাৰ বিৰোধী দলৰ প্ৰতি আৰু নৰহ ডাঙৰীয়া ভিতৰলৈ যোৱাই নাই, বাহিৰতে আছে। সেইটো যদি চেলাই পেলাই নাখায়, ভিতৰলৈ যদি বাজেটখনত নাযায়, তেখেতসকলে সেই ফল পাবলৈ কেনেকৈ সক্ষম হ'ব? আৰু পানীও মিঠা, নাৰিকলৰ পানীখিনি মিঠা, বৰ মিঠা। আপোনালোকে ভিতৰলৈ নাই যোৱা অধ্যক্ষ মহোদয়, বাজেটখন ভালকৈ তেওঁলোকে পঢ়াই নাই অধ্যক্ষ মহোদয়, আৰু সেইকাৰণে আচলতে এইখিনি কথা কৈছে। মইতো আপোনাক এইখিনি কথাই ক'ম অধ্যক্ষ মহোদয় যে এই বাজেটখন এটা বছৰৰ আছে, জমা খৰচৰ হিচাপ নহয়। এইখন হৈছে আমাৰ এখন ভিজন ডকুমেণ্ট। মই প্ৰথমে কৈছোঁ, দিছ ইজ এ ভিজন ডকুমেণ্ট ফৰ দ্য নেক্সট 5 years টু কাম, যিয়ে আমাৰ এটা ভৱিষ্যত দৰ্শন দিব। আৰু 5 বছৰীয়া এটা পৰিকল্পনা। আৰু অধ্যক্ষ মহোদয় আজি আমিনুল ইছলাম ডাঙৰীয়া থকা হ'লে মই ভাল পালোহেঁতেন। তেখেতে কথা কেইটামান ক'লে, হিট এণ্ড ৰান, মোক হিট কৰিলে, কিন্তু মানুহজন নাই আজি। থাকিব লাগে অধ্যক্ষ মহোদয়, বাজেটত যেতিয়া কথাবিলাক তেওঁলোকে কৈ যায় আমিওতো শুনো, কিন্তু উত্তৰটো শুনিবলৈ ধৈৰ্য থাকিব লাগে। ইছলাম ডাঙৰীয়া কিন্তু আজি সদনত উপস্থিত নাই। ইছলাম ডাঙৰীয়া সিদিনাখন কি কৈছিলে? তেখেতে ক'লে যে মোৰ এই বাজেটখন মানে এক উৎকৃষ্ট সাহিত্য। অধ্যক্ষ মহোদয়, আজি আমি বাজেটখন কাৰ কাৰণে প্লেচ কৰিছোঁ অধ্যক্ষ মহোদয়? মই প্ৰথমে কাৰ কাৰণে মংগল কামনা কৰিছোঁ? অসমৰ 3,30,00,000 মানুহৰ কাৰণে মই মংগল কামনা কৰিছোঁ। আৰু এটা সময় এইটো কথাও কৈছোঁ যে মই আগৰ কিছু কথাবিলাক ক'বলৈ ভাল পোৱা নাই, তথাপিও ক'ব লাগিব যে এই সদনতে 2015 চনলৈ মই বাজেট বক্তব্যবিলাক শুনিছোঁ। অসমৰ মানুহবিলাকেও বাজেট বক্তব্য শুনিছে, কিন্তু অতি নিৰস। মানে মানুহে বাজেট বক্তব্য বুলি ক'লে কাৰো সামান্যতম আগ্ৰহ নাছিল, কিন্তু 2016 চনৰ পিছৰ ফালে বাজেট বক্তব্যবিলাক চাব, অতি সুন্দৰভাৱে এই সদনত বাজেট বক্তৃতাবিলাক উপস্থাপন কৰা হৈছে। মই নিজে মনে মনে কিন্তু মই তেতিয়া প্ৰশংসা কৰি আছিলোঁ যে ইমান সুন্দৰ বাজেট বক্তৃতাবিলাক হৈছে, ইমান সুন্দৰ উপস্থাপন হৈছে। অধ্যক্ষ মহোদয়, আপোনাক এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ কালি দাসে যেতিয়া ৰাজসভাত আছিল, ৰজাই তেতিয়া কৈছিল শুকান কাঠডাল দেখা পালে। তে পাৰিষদবৰ্গক সুধিলে এইটো কি? এজন পাৰিষদে ক'লে শুকান কাঠ, শুষ্কং কাষ্ঠং তিষ্ঠতি অগ্ৰে। কিন্তু এজন কালিদাসে যেতিয়া দেখা পালে, কালিদাসক সুধিলে ৰজাই এইটো কি? তেতিয়া কালিদাসে ক'লে নিৰস তৰুবৰক পূৰ্ণত ভাতি। সেইটোৱে কথা যে অসমৰ মানুহে কিন্তু এটা সময়লৈ 15-16 চনৰ আগলৈকে বাজেটত অংশগ্ৰহণে কৰা নাছিল। এই বাজেটখনৰ ভিতৰত কোনো আগ্ৰহে নাছিল, কিন্তু আজি লাহে লাহে এই বাজেটখনৰ প্ৰতি মানুহৰ আগ্ৰহ বাঢ়িছে। সেইটোৱে কথা অধ্যক্ষ মহোদয়, অসমৰ মানুহে অন্ততঃ বাজেটখনতনো কি আছে বুজিবলৈ চেষ্টা কৰিছে। তেওঁলোকে ভাবিছে যে আমি সকলোৱে এই বাজেটখনৰ এটা অংশীদাৰ। সেইটোৱে ডাঙৰ কথা যে আমি অন্ততঃ অসমৰ মানুহে এই বাজেটখনৰ কথাবিলাকলৈ ৰৈ আছে। বাজেটখন আমাৰ নিজৰ বাজেট হ'ব, এটা এবছৰীয়া এটা খতিয়ান হ'ব, গতিকে আমাৰ তাত অংশীদাৰিত্ব কি থাকিব সেইটো লাহে লাহে মানুহৰ মাজত এই বাজেটখনৰ প্ৰতি আগ্ৰহ বাঢ়িছে। মই আৰু এটা কথা অধ্যক্ষ মহোদয় আপোনাক কৈছোঁ যে আজি মই কাক স্মৰণ কৰিছোঁ? পিতৃবৃদ্ধ পুৰুষসকলক, যিসকলে আমাৰ ৰাজ্যখনৰ ভেটিটো পৰিষ্কাৰ কৰি থৈ গৈছে। গুৰুজনৰ নাম নল'লে আজি মংগল যাত্ৰাত আমাৰ আপোনালোকে কওক যে মংগল যাত্ৰা কেতিয়াও সম্পূৰ্ণ নহ'ব। আজি মই গুৰুজনাৰ নাম লৈছোঁ। কাৰ নাম লৈছোঁ আপোনালোকে কওক? আজি বেজবৰুৱাৰ নাম লৈছোঁ। কাৰ নাম লৈছোঁ? ৰূপ কোঁৱৰৰ নাম লৈছোঁ। কাৰ নাম লৈছোঁ? আজি ভট্টাচাৰ্য ডাঙৰীয়াৰ নাম লৈছোঁ। আজি অমূল্য গগৈৰ নাম লৈছোঁ। গতিকে এনেকুৱা ধৰণৰ সাহিত্য যদি কৰিব লাগে মই সদায় কৰি যাম, এইখিনি কথা আপোনালোকক ক'লোঁ। অধ্যক্ষ মহোদয়, আজি আমি সকলোৰে মুখত এটা কথা শুনিছোঁ যে হিতাধিকাৰী সৃষ্টি। যে অধ্যক্ষ মহোদয়, আজি হিতাধিকাৰী আমাৰ সকলোৱে এই শব্দটোৱে চুই গৈছে। হিতাধিকাৰী হিতাধিকাৰী, মই সদনৰ ভিতৰতো শুনিলোঁ, সদনৰ বাহিৰতো শুনিলোঁ। এটা কথা ঠিক যে কোনো চৰকাৰে কিন্তু নিজাববীয়াকৈ হিতাধিকাৰী সৃষ্টি কৰিব নোখোজে। হিতাধিকাৰী কেতিয়া সৃষ্টি হয়? হিতাধিকাৰী এচাম মানুহক পৰিৱেশে সৃষ্টি কৰে, অৰ্থনৈতিক অৱস্থাই সৃষ্টি কৰে।
আমি যিহেতু এখন কল্যাণকামী ৰাষ্ট্ৰৰ নাগৰিক, আমাৰ ডেভেলপিং ষ্টেট, আমাৰ এটা ষ্টেক হোল্ডাৰ, এনেকুৱা এটা অংশীদাৰ এটা পাইছোঁ যিসকলে আজি অৰ্থনৈতিক অৱস্থাৰ কাৰণে তেওঁলোকে আজি কিছুমান আঁচনিৰ অন্তৰ্ভুক্ত হ'ব লগা হৈছে। আৰু সেইকাৰণে আপোনাক মই সেইদিনা বাজেটত মই থিয় হৈ আত্মপত্ৰেৰে কৈছিলোঁ অৰুণোদয়ৰ কথা, যে অৰুণোদয় অধ্যক্ষ মহোদয় এনেকুৱা এখন আঁচনি, ই কেৱল মহিলা সবলীকৰণৰ কথাই কোৱা নাই, অসমক এটা নতুন যাত্ৰাৰে আগবঢ়াই লৈ যাবলৈ এই আঁচনিখন গ্ৰহণ কৰা হৈছে। আৰু সেইকাৰণে অসমৰ ৰাইজে কিন্তু অৰুণোদয় গ্ৰহণ কৰিছে। আজি আপোনাৰ নিজৰ সমষ্টিবিলাকতো যাব, এগৰাকী আইতাক সোধক অৰুণোদয় লাগে নে নাই, লগে লগে লাগে বুলি ক'ব। এইকাৰণে কৈছে যে অৰুণোদয় আঁচনিত সম্পূৰ্ণ স্বচ্ছতা আছে। আৰু লগৰ কথা অধ্যক্ষ মহোদয়, এইটো কথা মই ক'লোঁ যে লগ দিয়াত কি আপত্তি আছে, কাৰণ লগ এইকাৰণে দিবলৈ বিচৰা হৈছে, বহু ধনী মানুহ আমি বহু আপত্তি পাওঁ যে মনে মনে কিছুমান আঁচনিত হয়তো নাপাবলগীয়া অযোগ্য বেনিফিচিয়াৰো তাত অন্তৰ্ভুক্ত হয়। সেই বেনিফিচিয়াৰী মানে অন্তৰ্ভুক্ত হোৱাত এই লগতে হ্ৰাস কৰিব নাই, আপোনালোকে নিজে কওক। এইটো গোটেই আঁচনিখনৰ স্বচ্ছতা আনিব। আৰু সেইকাৰণে আৰু এটা কথা মই লগতে কৈছোঁ যে অৰুণোদয় আঁচনিৰ লগতো যদি এটা পৰিলেখ দিয়া হয়, তেওঁ ভাবিব যে মই এটা সন্মানজনকভাৱে এই পৰিয়ালৰ এজন সদস্য হিচাপে, অৰুণোদয় পৰিয়ালৰ সদস্য হিচাপে তেওঁৰ এটা সন্মান থাকিব। আমি সন্মান সহকাৰেহে এই আঁচনিখন আগবঢ়াই নিবলৈ বিচাৰিছোঁ। আৰু ইছলাম ডাঙৰীয়া, আপুনি সিদিনাখন এটা কথা কৈছিল যে আপুনি কৈছিল যে এই হিতাধিকাৰীসকলক আমি বহতীয়া কৰিব বিচাৰিছোঁ নেকি। অধ্যক্ষ মহোদয়, আচলতে মই দুখেৰে কৈছোঁ, আজি গণতন্ত্ৰত কোনো চৰকাৰে আমাৰ মাজৰে এচাম মানুহ, যিসকল আমাৰ আইতা হ'ব পাৰে, নিজৰ আমাৰ নবৌ হ'ব পাৰে, আমাৰ ভনী হ'ব পাৰে, সেই মানুহসকলক আমি কেতিয়াও বহতীয়া হ'ব নিবিচাৰোঁ। এইটো কথা মই সদনত দৃঢ়তাৰে ক'লোঁ। সেই মানুহসকলৰ তলতহে আমি, তেওঁলোকৰহে সন্মান, তেওঁলোকৰ আমি আশীৰ্বাদ ল'ব লাগিব। আজি আপুনি মনত কৰক যে নিৰ্বাচনৰ আগত কিন্তু আমি সেইসকলৰ ওচৰতে ভোট বিচাৰিবলৈ যাওঁ। আজি নিৰ্বাচনৰ পিছত আপুনি বহতীয়া কথা কৈছে, তেনেকুৱা কথাই কিন্তু আজি সেইসকলৰ সন্মান হানি কৰিছে। মই সেইকাৰণে পুনৰবাৰ আপোনাক কৈছোঁ যে এইটো তেতিয়াও এইসকলক আপোনালোকে হিতাধিকাৰী বুলি, যিসকলে এটা পৰিৱেশৰ বাধ্য হৈ এই স্থিতি গ্ৰহণ কৰিব লগা হৈছে, সেই সকলো লোকক লৈ কেতিয়াও অসন্মানজনক যাতে কোনো কথা নকয়, এইখিনি কথা মই আজি আপোনালোকৰ সদনত কৈছোঁ। আজি আপোনালোকে চাওক যে আজি অৰুণোদয় আঁচনিয়ে নহয়, আজি আমাৰ যে ছ'চিয়েল ছেক্টৰ আছে, সামাজিক খণ্ড আছে, এই সামাজিক খণ্ডটো যোৱা সময়ছোৱা বহুত আঁচনি গ্ৰহণ কৰা হৈছে। কাৰণ দিছ যে চৰকাৰৰ দায়িত্ব, ৱেলফেয়াৰ ষ্টেটত আপোনালোকে জানে, ইজ এ ৰেছপনচিবিলিটি অফ ষ্টেট গভৰ্ণমেণ্ট এই মানুহখিনিক প্ৰটেকশ্যন দিয়া। আৰু সেইকাৰণে বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন, দিব্যাংগ পেঞ্চন এইসকল কিয় দিয়া হৈছে? বিকজ আমি এখন ডেভেলপিং কাণ্ট্ৰি, আমাৰ এটা জনসংখ্যা আছে, এই জনসংখ্যাবিলাকক এতিয়াও আমাক আৰ্থিকভাৱে সহায়ৰ প্ৰয়োজন। আৰু এই মানুহখিনিক যেতিয়ালৈকে সেই মানুহখিনি নিজৰ ভৰিত থিয় হ'ব নোৱাৰিব, তেতিয়ালৈকে তেওঁলোকক কিন্তু চৰকাৰৰ ইকনমিক প্ৰটেকশ্যন লাগিব। অধ্যক্ষ মহোদয়, আমি কি ভাবিছোঁ যে আমাৰ নিৰ্দিষ্টভাৱে এটা লক্ষ্য আছে যে এই চাম মানুহক, যিসকল আজি BPL বুলি কৈছোঁ, আমি সেই মানুহখিনিক তেওঁলোকৰ এই অৰ্থনৈতিক বাধা আঁতৰাই এদিন APL-লৈ আমি কনভাৰ্ট কৰিব লাগিব। মানে এবাৰ পভাৰ্টি লাইনত এই মানুহখিনিক লৈ যাব লাগিব। যেতিয়াই এবাৰ পভাৰ্টি লাইন হ'ব, তেতিয়া আমি নতুন ধৰণৰ তেওঁলোকৰ কাৰণে আমি পলিচি গ্ৰহণ কৰিম। এই বাজেটখন অধ্যক্ষ মহোদয় মই এনেই বনোৱা নাই। এই বাজেটখন বনাওঁতে মই সকলো দিশ চালি জাৰি চাইছোঁ অধ্যক্ষ মহোদয়। আজি ক'ভিড সৃষ্ট পৰিৱেশ, এই ক'ভিড সৃষ্ট পৰিৱেশত মই চাইছোঁ হোৱাট ইজ দ্য ইকনমিটো কি, আজি বিশ্বৰ ইকনমি কি, ভাৰতবৰ্ষৰ ইকনমি কি, আমাৰ ষ্টেটৰ ইকনমি কি, সম্পূৰ্ণভাৱে চাইছোঁ। আমাৰ প্ৰধান দায়িত্ব কি, হোৱাট ইজ দ্য প্ৰাইম ৰেছপনচিবিলিটি অফ ষ্টেট। আমাৰ প্ৰধান ৰেছপনচিবিলিটি হৈছে ক'ভিডৰ সময়ত যিসকল মানুহ ক'ভিডত আক্ৰান্ত হৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ভিড আঁচনি, শিশু আঁচনি গ্ৰহণ কৰিছে। ক'ভিডক কেনেদৰে নিয়ন্ত্ৰণ কৰিব পাৰোঁ, স্বাস্থ্য খণ্ডত আমি প্ৰধান দায়িত্ব হিচাপে স্বাস্থ্য খণ্ডক লৈ তাত সকলো ধৰণৰ ব্যৱস্থা কৰিছোঁ। আপোনালোকে ভাল পাইছে, আজি সুধিছিলে আপোনালোকে প্ৰশ্ন, পইচা কিমান, মই আপোনাক দিব নোৱাৰিলোঁ কাৰণ অডিটেড একাউণ্টৰ কাৰণে অহা নাই। কিন্তু আজিলৈকে যিমান বিত্ত বিভাগে পুঁজি মোকলাই দিছে, 1 নম্বৰতে ক'ভিডৰ কাৰণে এই আঁচনিখিনি আছে। মই এইখিনি কথা আপোনালোকক কৈছোঁ, এইখিনি কথা মই চাইছোঁ, অনুকুৱাইছোঁ। আৰু তাৰ পিছৰ পৰ্যায়ত ক'ভিডৰ লগত অসমৰ যিসকল দৰিদ্ৰ লোক আছে, তেওঁলোকৰ অৱস্থা কি হ'ব, তেওঁলোকৰ আৰ্থিকভাৱে কেনেধৰণে আগবাঢ়ি যাব, এই কথাখিনিও আমি চিন্তা কৰিছোঁ। এই লগতে আমাৰ যিটো আমাৰ ডেভেলপমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ। আজি ক'ভিডৰ লগত আমাৰ যিটো ডেভেলপমেণ্ট প্ৰক্ৰিয়া আছে, সেই প্ৰক্ৰিয়া সমান্তৰালভাৱে আগবাঢ়ি যাব লাগিব। আৰু এই গোটেইখিনি চাইহে অধ্যক্ষ মহোদয় এই বাজেটখন তৈয়াৰ কৰা হৈছে। ইয়াত আৰু এটা দিশ আছে,
সেইটো হৈছে যে আমাৰ ৰাজহ আজি আমি সম্পদ যদি বৃদ্ধি কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি কেনেকৈ এই বাজেটত দিয়া প্ৰতিশ্ৰুতিবিলাক পালন কৰিম। গতিকে ইয়াত আপোনাক ক'লোঁ যে বহুত সদস্যই কৈছে যে এইখন আনৰিয়েলিষ্টিক বাজেট। মই কৈছোঁ দিছ ইজ দ্য মষ্ট ৰিয়েলিষ্টিক বাজেট। এইকাৰণে যে ইয়াৰ চ'ৰ্চ মই চাইছোঁ। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনাক সুন্দৰভাৱে কৈছে, কাৰণ মই আজি গৌৰৱ ক'ব পাৰিম যে মই এটা এনেকুৱা লিগেচিত বহি পেলাই আজি বিত্তমন্ত্ৰী হিচাপে কথাখিনি কৈছোঁ যে আই হেৰিটেড ভেৰি গুড লিগেচি। আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক সম্পূৰ্ণখিনি তেখেতক কৃতিত্ব দিছোঁ আমি হাউচে, কাৰণ ভাল ফাউণ্ডেশ্যন এটা কৰিছে। আৰু সেই ফাউণ্ডেশ্যন কৰাৰ কাৰণে আজি ক'ভিডৰ এই পৰিস্থিতিত মই সাহস কৰিছোঁ যে মন্ত্ৰী হিচাপে বিত্তমন্ত্ৰী হিচাপে 1,07,000 কোটি এখন বাজেট দিয়া, নহ'লে পাৰিলোহেঁতেন নে? কালি ভূপেন পেগু ডাঙৰীয়াই অতি সুন্দৰভাৱে কথাটো কৈছে। আজি আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ কথা কৈছে। আজি ওচৰৰে মই ডাঙৰ ডাঙৰ ৰাজ্যবিলাক কথা নকওঁ, কিন্তু আমিতো নিজৰ আমাৰ এই অষ্টলক্ষ্মীৰ এই 8খন ৰাজ্যৰ আমাৰ কেনেকুৱা ইকনমিক কণ্ডিশ্যন, আমাৰ কেনেকুৱা জিঅ'গ্ৰাফিকেল বেৰিয়াৰ, এই কথাবিলাকতো আমি চাব লাগিব নহয়। তথাপিওতো আমি মূৰ থিয় হৈ পেলাই ক'ভিডৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ। আমি অৰ্থনৈতিকভাৱে আমি স্কীমবিলাক লৈছোঁ। আৰু লগতে আজি চাওক যে আজি আপোনালোকে বাহিৰৰ কথাও শুনিব লাগিব। মই বাজেট যেতিয়া ডিছকাশ্যন কৰিছিলোঁ, মই বাহিৰৰ মানুহবিলাকৰ মনটো চাইছিলোঁ যে মানুহে আজি কি বিচাৰে, সেইখিনিও আচলতে ইয়াত সন্নিৱিষ্ট কৰিছিলোঁ। গতিকে সেইখিনি কথাই আপোনালোকক কৈছোঁ যে বাজেটখন মই ৰিয়েলিষ্টিক বাজেট বুলি কৈছোঁ। ইয়াত যিটো চ'ৰ্চ অফ ৰেভিনিউ আছে অধ্যক্ষ মহোদয়, মই আপোনালোকক আজি ক'বলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ নিজৰটো টেক্স ৰেভিনিউ যিখিনি আছেই। আমাৰ যিখিনি GSTৰ পৰা টেক্স আমি সকলোখিনি এতিয়া চিম্পুল টেক্স হৈ গৈছে। GST অনলি ওৱান টেক্স। ভেটৰ যিখিনি আছে আইটেম তাৰ পৰা আমি পাইছোঁ নন টেক্স ৰেভিনিউ, চেণ্ট্ৰেল শ্বেয়াৰ, ৰিভলিউশ্যন ফাণ্ড, ডেব আৰু বাকীখিনি চব অ'ন যিটো টেক্স ৰেভিনিউ এইটো বঢ়াবৰ কাৰণে এই বছৰ আমাৰ প্ৰথমখন কেবিনেটত অধ্যক্ষ মহোদয় মই ক'বলৈ পাই ভাল পাইছোঁ। আমাৰ প্ৰথমখন কেবিনেটত প্ৰথম সিদ্ধান্ত আছিল ৰিফাইনাৰীক আমি আমাৰ শ্বেয়াৰটো বৃদ্ধি কৰে। এইটো ডাঙৰ সিদ্ধান্ত নহয় নে? এইটো হিষ্টৰিকেল ডিচিশ্যন। মই কৈছোঁ পুনৰবাৰ মই ৰিপিট কৰিছোঁ, এগেইন ৰিপিট ডেট ইমান অসমৰ নিচিনা এখন দেশত ৰাজ্যত সেই ৰাজ্যত ইমানখিনি পুঁজি ইয়াত ইনভেষ্ট কৰি পেলাই কিয় কৰা হৈছে? যে ভৱিষ্যতৰ কাৰণে হায়েষ্ট ইনভেষ্টমেণ্ট অধ্যক্ষ মহোদয়। আৰু তাৰপিছত আপোনালোকক মই আৰু এটা কথা ক'বলৈ পাই ভাল পাইছোঁ যে আমি সকলোৱে আলোচনা কৰিলোঁ, আমাৰ মুখ্যমন্ত্ৰীৰ লগত বা বিভিন্ন বিভাগৰ লগত আলোচনা কৰিলোঁ যে আমাৰ বনজ সম্পদ, আমাৰ যিবিলাক বনজ সম্পদ আছে ৰাজ্যখনত, বনজ যিখিনি আমি মানে ৰয়েলটি পাওঁ, সেই ৰয়েলটিটো আমি কেনেকৈ বৃদ্ধি কৰিব পাৰোঁ। আগতে যিটো যেনেধৰণে ফৰেষ্ট ৰয়েলটি আমি কালেকশ্যন কৰি আছিলোঁ, প্ৰায় 400তকৈ বেছি আমি টকা পাইছিলোঁ। কিন্তু আমি এই ৰয়েলটিটো আৰু বঢ়াব পাৰোঁ নেকি, এই কথাখিনি আমি চিন্তা চৰ্চা কৰিলোঁ। আৰু তাৰপিছত আপোনাক ক'বলৈ পাই ভাল পাইছোঁ যে আমাৰ ৰাজ্যখনত আপোনালোকে দেখিছে যে এতিয়া লোক নিৰ্মাণ বিভাগত পথত বহুত হাজাৰ হাজাৰ কোটি টকা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, বিল্ডিঙত বহু হাজাৰ হাজাৰ কোটি টকা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। আজি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ হাজাৰ হাজাৰ কোটি টকা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, চলিব। ইয়াৰ যি মানে ৰেভিনিউ যিখিনি ৰয়েলটি পাব লাগে, এই ৰয়েলটিবিলাক আমি চ'ৰ্চতে আমি ৰয়েলটিখিনি কাটিম, যিমান পাৰ্চেণ্টেজ লাগিব চ'ৰ্চতে ৰয়েলটিখিনি কটা হ'ব। আৰু ইয়াৰ ফলত কোনো টিপি নালাগে। টিপি ছিষ্টেম যিটো হয় ট্ৰেনজিট পাছ, টিপি নালাগে। আৰু ইয়াৰ ফলত মই আপোনালোকক এই হাউচতে ক'বলৈ পাই ভাল পাইছোঁ যে ফৰেষ্ট ৰয়েলটি আমাৰ 400 কোটিৰ পৰা প্ৰায় 4 গুণ বৃদ্ধি হ'ব। আপোনালোকে চাওক যে কিমানখিনি আমাৰ ৰাজহ সংগ্ৰহৰ কাৰণে এটা আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এইখিনি বাজেটত দিয়া আছে, আপোনালোকে ধৰিবই নোৱাৰিলে। ইয়াত পৰিৱেশ আৰু বন বিভাগৰ সংস্কাৰ বুলি লিখিছিলোঁ, এইখিনি কথাত কোনেও এষাৰো কথা নামাতিলে। এইকাৰণে কৈছোঁ আমাৰ দলপতি, আমাৰ বিৰোধী দলৰ দলপতি ডাঙৰে ক'লে বাজেটখনত একোৱে নাপালোঁ বুলি, আছে ভিতৰে ভিতৰে বহুত আছিলে। আৰু এটা কথা ঠিক যে এখন বাজেটত মই সম্পূৰ্ণ ৰাজ্য শাসন কেনেধৰণে চলিব সম্পূৰ্ণ ইয়াত ভৰাব নোৱাৰিম, কাৰণ ইট ইজ ভেৰি কনচাইজ। মাত্ৰ 100টা পইণ্টে আপোনাক দিব পৰা নাই, কাৰণ পাতে ইমানখিনি কোটি টকা খৰচ কৰোঁতে পাতে এই টকাবিলাক থাকিব কেনেধৰণে খৰচ কৰে। মই মাত্ৰ এটা ডাইৰেকশ্যনহে দিছোঁ যে কোনটো ডাইৰেকশ্যনেৰে আমি আগবাঢ়ি যাম, সেইটো কথাই আপোনালোকক মই বিনম্ৰভাৱে কথাখিনি ক'লোঁ। এতিয়া কথা হ'ল অধ্যক্ষ মহোদয়, আমি দীৰ্ঘম্যাদীভাৱে ৰাজ্যখনক কেনেধৰণে আগবঢ়াই লৈ যাব বিচাৰিছোঁ। আমাৰ স্থায়ী আমাৰ আঁচনিবিলাক কেনেকুৱা হ'ব, যে স্থায়ী যদি আমাৰ অৰ্থনৈতিকভাৱে ৰাজ্যখনক আগবঢ়াই লৈ যাব লাগে, তেতিয়াহ'লে আমাৰ ভেটিটোৱে হ'ব কৃষি। আজি কৃষিক বাদ দি আমি অৰ্থনৈতিক ভেটিটো কেতিয়াও তৈয়াৰ কৰিব নোৱাৰোঁ। এইটোৱে মই তাকে কৈছোঁ যে আমি ভেটিটোহে গঢ়া সময়। এতিয়া 5টা বছৰ মাত্ৰ
5টা বছৰৰ পিছত ভেটিটো গঢ়িলোঁ, অৰ্থনৈতিক ভেটিটো কেনেকৈ ৰেভিনিউ আমি কালেকশ্যন কৰি বাঢ়িলোঁ, 1 গুণৰ পৰা 2 গুণ হ'ল। এতিয়া ভেটিটো গঢ়াৰ সময়, আৰু সেইকাৰণে এই ক'ভিড সৃষ্ট পৰিৱেশত অধ্যক্ষ মহোদয় ইয়াতকৈ আৰু ভাল ভেটি কেতিয়াও হ'ব নোৱাৰে। কাৰণ আজি আপোনালোকে চাওক যে অসমত যিমান বস্তু খাদ্য সামগ্ৰী আহে, আজি বাহিৰৰ পৰা আহে, মাছ বাহিৰৰ পৰা আহে, মাংস বাহিৰৰ পৰা আহে, কণী বাহিৰৰ পৰা আহে। গতিকে সদায় কি থাকে, আমাৰ ডিমাণ্ড আৰু ছাপ্লাই মতে গেপ থাকে। সেইখিনি নাইকিয়া কেনেকৈ ধৰণৰ কৰিব লাগিব। আজি কৃষি অৰ্থনীতিক আমি শক্তিশালী কৰিবই লাগিব অধ্যক্ষ মহোদয়। আজি মাছ আমি ইয়াত কি আমি টাৰ্গেট দিছোঁ যে কৃষি অৰ্থনীতিক শক্তিশালী কৰিব লাগিব। ভৰতনয় ডাঙৰীয়াই কৈ দিলে যে এগ্ৰিকালচাৰ কমিশ্যন নালাগে বুলি পেলাই, মইতো আচৰিত দেখালোঁ। নতুন পৰিকল্পনা লাগিব অধ্যক্ষ মহোদয়। আজি আপোনালোকে নিবনুৱা সমস্যাৰ কথা কৈছে। আজিৰ যুৱকক আজি যদি মই মোৰ ল'ৰাটোক যদি কওঁ আজি হাল লৈ পেলাই পথাৰত যাব লাগে, যাব নেকি? আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াই আজি নিজে পথাৰত কেনেধৰণে যান্ত্ৰিকভাৱে তেওঁ কাম কৰিবলৈ আদৰ্শ দেখুৱাইছে। আজি যান্ত্ৰিকৰণ কৰিব লাগিব। পাঞ্জাৱ হাৰিয়ানাৰ লগত তুলনা কৰিছে আমাৰ ৰাজ্যখনৰ লগত শ্ৰেষ্ঠ ৰাজ্য হ'ব লাগে বুলি। পাঞ্জাৱ আৰু হাৰিয়ানাৰ কৃষকসকলৰ লগত আমি প্ৰতিযোগিতা কৰিব লাগিব, তেতিয়া আমি হ'ব পাৰিম। হয় নহয় অধ্যক্ষ মহোদয়? 5খন ৰাজ্যৰ ভিতৰত যদি আমি থাকিব লাগে, পঞ্জাৱ আৰু হাৰিয়ানাৰ কৃষকসকলৰ লগত আমি কম্পিটিশ্যন কৰিব লাগিব। আৰু সেইকাৰণে এগ্ৰাৰিয়ান ইকনমি আমাক লাগিব। মই এইবাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াক তেখেতে ৰাখিছে, ভাল পাইছোঁ। বাজেটত আমি এইবাৰ মানে মই কোৱা নাই, তেখেতে বাজেটত কৃষকসকলক সন্মান দিবৰ কাৰণে এৱাৰ্ডৰ ব্যৱস্থা তেখেতে ৰাখিছে। কি কাৰণে ৰাখিছে? আজি নতুন প্ৰজন্মক যদি আমি আকৰ্ষিত কৰিব লাগে, আমি কিন্তু সন্মান দিব লাগিব, সন্মান দিব লাগিব। আজি যুৱকসকলক যদি আমি কওঁ যে তোমালোকে আহা, প্ৰগ্ৰেছিভ ফাৰ্মাৰ হোৱা, ডেফিনেটলি তেওঁলোকে আহিব। নিজৰ ঘৰলৈ ঘূৰি আহিছে যুৱকসকল, বহিৰাজ্যৰ পৰা যুৱক ঘূৰি আহিছে। আমি কি বুলি তেওঁলোকক আসন দিম অধ্যক্ষ মহোদয়? কৃষি অৰ্থনীতি। কৃষি অৰ্থনীতিক আমি আগুৱাই যাবই লাগিব। তাৰ লগতে আমি এগ্ৰিকালচাৰক আমি ইণ্টিগ্ৰেটেড কৰিব বিচাৰিছোঁ সমন্বিতভাৱে। আজি আমাৰ পথাৰতে সকলো আছে। আমি সেইদিনাখন পদ্ম হাজৰিকা ডাঙৰীয়াই সুন্দৰভাৱে কৈছে, আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম, সকলো আছে নুগুন্দ নগম। আমিলো ইষ্টানৰে মোক আকৌ ক'ব সাহিত্য বুলি পেলাই। এই কথাখিনি তেতিয়া সেই সময়ত লক্ষ্মীনাথ বেজবৰুৱাই সকলোৱে কৈ গৈছিল, বুজিছিল যে অসমৰ ভৱিষ্যতটো কি। সেইকাৰণে আজি সময় আহি পৰিছে যে সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি গৰুখুটিত আপুনি কথা কওঁতে কৈছিলে আপুনি মোক, কিন্তু আজি সময় আহি পৰিছে। উদাহৰণ মাত্ৰ যে আমাৰ যুৱকসকলক পথটো দেখাই দিয়া, ৰাস্তাটো দেখাই দিয়া অধ্যক্ষ মহোদয়। আজি সেইকাৰণে পদ্ম হাজৰিকা ডাঙৰীয়াক মই ধন্যবাদ দিছোঁ, মৃণাল শইকীয়া ডাঙৰীয়াক মই ধন্যবাদ দিছোঁ। তেখেতসকলে কিন্তু যোৱা সময়ছোৱা নিজৰ সমষ্টিত কৃষিক ভিত্তি কৰি পেলাই নিবনুৱা সমস্যা সমাধান কৰিব ব্যক্তিগতভাৱে তেওঁলোকে উদ্যোগ গ্ৰহণ কৰিছে। মই তেওঁলোকক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনাসবকো আহ্বান জনাইছোঁ যে আপোনালোকে নিজৰ সমষ্টিত কৃষিৰ ভিত্তিত কিন্তু আমি উন্নয়ন কৰিবই লাগিব। সেইখিনি নহ'লে কিন্তু আমাৰ সময়ৰ আহ্বান, দিছ ইজ দ্য কল অফ দ্য আৱাৰ, আমি মানিবই লাগিব। তেতিয়াহে আমি অসমক 5খন ৰাজ্যৰ ভিতৰত এখন কৰিব পাৰিম। আৰু এটা অধ্যক্ষ মহোদয় সিদিনা মৃণাল শইকীয়া ডাঙৰীয়াই এটা ভাল কথা কৈছে যে আজি এই কথাখিনি মই এইকাৰণে চিন্তা কৰিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ ধৰণে আত্মনিৰ্ভৰশীল ভাৰত, মোদী ডাঙৰীয়াই কোৱাৰ ধৰণে আত্মনিৰ্ভৰশীল অসম। আৰু এইটো এটা ডাঙৰ পদক্ষেপ। আৰু এতিয়া আমাৰ সময় আহি পৰিছে যে নতুনকৈ আমি কৰ্ম সংস্কৃতি গঢ়িব লাগিব। কৰ্ম সংস্কৃতি গঢ়াৰ সময় অধ্যক্ষ মহোদয়। সেইকাৰণে আজি আমি এটা আচলতে বাজেটখনত এটা আমি পথে দেখুৱাইছোঁ অধ্যক্ষ মহোদয়। আমি নিবনুৱা যুৱতীসকলক আমি ৰাস্তাটোহে দেখুৱাইছোঁ যে এই পথেৰে আমি আগবাঢ়ি যাব লাগিব। আৰু সেইকাৰণে কৰ্ম সংস্কৃতি গঢ়াৰ এটা পৰিৱেশ আমি সকলোৱে কৰি তুলিব লাগিব, যাৰ জৰিয়তে আমি অসমখনক আগুৱাই লৈ যাব পাৰোঁ। আজি নিবনুৱা যুৱক যুৱতীসকলৰ চাকৰি আজি এটা চৰকাৰৰ সদৃশ্যহে মাথোঁ। আৰু মই কৈছোঁ যে এটা চৰকাৰখনৰ সাহসী পদক্ষেপ। এইখিনি কথা মই সিদিনাখন বাজেট বক্তৃতাত কৈছোঁ, আৰু বেছি মই দোহাৰিব খোজা নাই। শেষত গ্ৰাম্য অৰ্থনীতিৰ কথা কৈছোঁ যে গ্ৰাম্য অৰ্থনীতি, ৰুৰেল ইকনমি যোৱা সময়ছোৱা এই গ্ৰাম্য অৰ্থনীতিক আগবঢ়াই লৈ যাবৰ কাৰণে CMGSৰ আঁচনি, আমাৰ নাবাৰ্ডৰ বিভিন্ন ধৰণৰ আঁচনি, গোটেইখিনি ইণ্টিগ্ৰেশ্যন কৰি পেলাই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বহুতো আঁচনি আছে। মই সেইখিনি বাজেটলৈ অনা নাই। আজি এপাৰ্ট আঁচনিৰ জৰিয়তে 1700 কোটি টকা আজি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ হাতত আছে। মই মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে অহা সময়ছোৱা এই 1700 কোটি টকাৰ এপাৰ্ট আঁচনিৰ জৰিয়তে অসমৰ নিবনুৱা যুৱতীসকলৰ ভৱিষ্যতৰ কাৰণে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে আপোনাৰ লগত কাম কৰি যাব। এইখিনি কথা মই তেখেতৰ হৈ কৈছোঁ। ইয়াৰ পিছত অধ্যক্ষ মহোদয় মই অ'ন চ'ৰ্চ অফ ৰেভিনিউৰ কথা আপোনাক ক'লোৱেই। এতিয়া সিদিনাখন ইয়াত বাজেটত বক্তৃতাত কোৱা হ'ল যে আজি ডাঙৰ প্ৰকল্পবিলাক ধৰা হৈছে, মেডিকেল কলেজ 5খন ডিক্লেয়াৰ কৰা হৈছে। এই কামবিলাক হ'বলৈ নাই। সেইখিনি কথা চিন্তা কৰি আপোনালোকে বাজেটত দেখিলে যে এইবাৰ আমি এটা ডাঙৰ ইয়াতে এটা কলম ৰাখিছোঁ
তাত আমি কি কৈছোঁ? তাত আমি কৈছোঁ যে কেপিটেল প্ৰজেক্ট হয় অধ্যক্ষ মহোদয়। আমাৰ অভিজ্ঞতাৰ পৰা দেখিছোঁ, আমাৰ দীৰ্ঘদিনীয়া অভিজ্ঞতাৰ পৰা আমি দেখিছোঁ সকলোৱে যে ডাঙৰ ডাঙৰ যিবিলাক প্ৰজেক্ট হয়, সেই প্ৰজেক্টবিলাক যি কি কাৰণতে নহওক সময়মতে আমি কৰিব নোৱাৰোঁ। যিহেতু চৰকাৰ এখন 5 বছৰৰ কাৰণে আমাক নিৰ্বাচিত কৰে, গতিকে উই আৰ কমিটেড। গতিকে আমি 5 বছৰ ভিতৰত যাতে এই কামখিনি আমি সম্পূৰ্ণ কৰিব পাৰোঁ, আমাৰ চৰকাৰখন আমি কমিটেড, আৰু সেইকাৰণে সেই উদ্দেশ্য ৰাখিয়ে এইবাৰ কেপিটেল প্ৰজেক্টটো আমি কৰিছোঁ। আৰু আপোনালোকে জানি ভাল পাব যে ইয়াত ডাঙৰ ডাঙৰ প্ৰজেক্টবিলাক অন্তৰ্ভুক্ত কৰা হৈছে। আমাৰ ৰাজধানী প্ৰকল্প আছে, আমাৰ ব্ৰিজবিলাক আছে, ডাঙৰ ডাঙৰ ব্ৰিজবিলাক আছে, মেডিকেল কলেজবিলাক আছে, আমাৰ ইউনিভাৰ্চিটিবিলাক আছে, আৰু নতুন প্ৰকল্প আজি 15টা দিছোঁ। ভৱিষ্যতে হয়তো প্ৰত্যেক বছৰে বছৰে আৰু কেপিটেল প্ৰজেক্টবিলাক ইয়াত অন্তৰ্ভুক্ত হ'ব। আৰু ইয়াৰ ভিতৰত এটা ডাঙৰ ৰিফৰ্মছ আছে, সেইটো হৈছে ইয়াত চিলিং মুক্ত কৰিছোঁ। ডিপাৰ্টমেণ্টবিলাকে যাতে এই প্ৰজেক্টৰ যিটো ফাণ্ড আহিব, পুঁজিটো হ'ব, তাত চিলিঙৰ কাৰণে ৰৈ থাকিব নালাগে। উইদিন দ্য ষ্টিপুলেট টাইম, সেইকাৰণে 3টা বছৰত আমি পুঁজি ধাৰ্য কৰিছোঁ। 3টা বছৰত ফাইনেন্স ডিপাৰ্টমেণ্টে পুঁজিখিনি নিয়মীয়াকৈ যোগান ধৰিব, আৰু ফলস্বৰূপত সময়মতে এই মানে বৃহৎ আঁচনিবিলাক প্ৰকল্পবিলাক আমাৰ ৰাজ্যখনে কৰিবলৈ সক্ষম হ'ব। এইখিনি কথা মই আপোনালোকক মানে অৱগত কৰিছোঁ। এতিয়া অধ্যক্ষ মহোদয়, সিদিনাখন আমাৰ দলপতি ডাঙৰীয়াৰ বিৰুদ্ধে আৰু এটা কথা ক'লে যে এই বাজেটত ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ কাৰণে কোনো ধৰণৰ আঁচনি নাই। ইয়াত অধ্যক্ষ মহোদয় এখন মই আঁচনি আনিছোঁ, ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু স্মল মানে বিজনেছমেন আৰু কুটিৰ শিল্পত যিসকল মানুহ জড়িত হৈ আছিল সেইসকল বা অন্যান্য শিল্পীসকল। আৰু বাজেটত মই ইয়াত ঘোষণা কৰা নাই, ইয়াত এনাউন্সমেণ্ট নাই, কিন্তু বাজেটখনত আছে, আমাৰ সাংস্কৃতিক বিভাগৰ বাজেটখনত আছে। ভ্ৰাম্যমানৰ যিখন শিল্পী, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদিনাখন মোক কৈছিল তাত 1,70,00,000 টকা এই ভ্ৰাম্যমান শিল্পীসকলৰ কাৰণে পুঁজিটো নিৰ্ধাৰণ কৰা হৈছে। ই কি সূচাইছে যে অধ্যক্ষ মহোদয়, আজি সেইসকল মানুহ যিসকল মানুহ চহৰত বসবাস কৰে, ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ী, হয়তো কোনোবাই কাপোৰৰ দোকান এখন দি আছিল। মই ক'ভিডৰ সময়ত মই নিজে দেখিছিলোঁ যে ফাঁচী বজাৰত মই গৈছিলোঁ, সেই ওপৰত যিবিলাকে কাপোৰবিলাক বিক্ৰী কৰি থাকে তাৰ কাপোৰ তাতে পচি গৈছিল। কিছুমান সৰু সৰু দৰ্জী, ঠেলাৱালা, ৰিক্সাৱালা, তেওঁলোকৰ অৱস্থা কি? নাপিত। মই যেতিয়া মোৰ সমষ্টিৰে গৈছিলোঁ, তাত 300টা যে নাপিতৰ পৰিয়াল আছে মই নাজানিছিলোঁৱে। তেওঁলোকে আহি মোক কৈছিল যে আমি এতিয়া ভিক্ষাও কৰিব নোৱাৰোঁ, অথচ আমাক খুজিবলৈও লাজ। কিন্তু যোৱা সময়ছোৱা অন্ততঃ 10,000, 8,000 টকা আমি উপাৰ্জন কৰি পৰিয়ালটো চলি আছোঁ। সেই লোকসকলৰ কথা আমি চিন্তা কৰিছোঁ অধ্যক্ষ মহোদয়, আৰু কৰি এইবাৰ এই বাজেটত এই স্কিমটো আনিছোঁ। আৰু সিদিনাখন দেখিছোঁ ফিকিও ইয়াক আদৰণি জনাইছে। ইয়াৰ পিছত আহিলোঁ স্বনিৰ্ভৰ নাৰী। আমাৰ কৈছে যে মহিলাসকলৰ বয়ন শিল্পৰ কাৰণে কোনো ধৰণৰ আঁচনি নাই বুলি। আমাৰ মন্ত্ৰী ডাঙৰীয়া ওচৰতে আছে, তেখেতৰ লগত আমি আলোচনা কৰিছিলোঁ আৰু কৈছিলোঁ যে অসমত লাখ লাখ শিপিনী আছে অধ্যক্ষ মহোদয়। এই শিপিনীসকলক আমি নতুন দৃষ্টিভংগীৰে চোৱা ভাল। আমি এটা সময়ত সূতাই মুঠি দিলোঁ, মই নিজেও অধ্যক্ষ মহোদয় মই নিজেও বিলাইছোঁ, কিন্তু সেইটো কৈছোঁ সূতা আঁঠুপি ল'বলৈ মানুহৰ হেতা উপাৰ লাগিলে মহিলাসকলক। কিন্তু আজি তেওঁলোকক সূতা দিয়াৰ পৰিৱৰ্তে আমি কি দিব বিচাৰিছোঁ? স্কিল দিব বিচাৰিছোঁ, কেপাচিটি বিল্ড আপ কৰিব বিচাৰিছোঁ, তেওঁলোকক বেংক লিংকেজ দিব বিচাৰিছোঁ, তেওঁলোকক ট্ৰেডমাৰ্ক দিব বিচাৰিছোঁ, তেওঁলোকক আমি এটা নতুনত্বৰে তেওঁলোকে যে ব্যৱসায় ভিত্তিক কাম কৰিব পাৰে সেই দৃষ্টিভংগীৰে আমি এই আঁচনিখন আনিছোঁ। আজি সেইকাৰণে আপোনালোকে জানি ভাল পাব যে তেওঁলোকক আমি আজি যিবিলাক আমি আজি ইয়াত অংগবস্ত্ৰ যিবিলাক লৈ আছোঁ, গামোচাই হওক, আৰণাই হওক, আজি মিচিং বাই ভনীসকলে বোৱা বা সকলো জনগোষ্ঠীয় যিসকল আমাৰ বাই ভনীসকলে বয় সেই কাপোৰবিলাক, লগতে সাজপাৰবিলাক তেওঁলোকে এটা ট্ৰেডিশ্যনেল ট্ৰেডমাৰ্ক এটা দি পেলাই যাতে বাহিৰলৈ যাব পাৰে, সেই আমি যে মাৰ্কেট এখন বাহিৰত দখল কৰিব পাৰোঁ, সেই চিন্তা চৰ্চাৰে অধ্যক্ষ মহোদয় এই আঁচনিখন অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে মই আৰু বহুত কিবা কথা আছে ক'ব লগা আছে বুলি নাভাবোঁ। ডেপ্থৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছে। সিদিনাখন আপুনিও প্ৰশ্ন কৈছিলে যে ডেপ্থ, আপুনি কৈছে যে FRBM এক্টখনৰ আপুনি এমেণ্ডমেণ্ট কিয় আনিছে? মই এইকাৰণে আনিছোঁ যে FRBM এক্টত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক GSDPৰ মুঠ 4% তেওঁলোকে এতিয়া আমাক ডেপ্থ অনুমতি দিছে। কিন্তু আমি ল'বৰ কাৰণে অনা নাই, আমি কোৱা নাই যে কালিয়ে লোন ল'ম। মানে যেতিয়া এইকাৰণে আনিছোঁ, ইট শ্বুড বি কো-টাৰ্মিনাছ উইথ দ্য চেণ্ট্ৰেল এক্ট। তেওঁলোকৰ যিখন মানে কেন্দ্ৰীয় চৰকাৰে আমাক যিখিনি ডাইৰেকশ্যন দিছে তাত কো-টাৰ্মিনাছ হ'বৰ কাৰণেহে আমি এইখন এমেণ্ডমেণ্ট আনিছোঁ। কাৰণ আগতে 3% আমাৰ
আমি ল'ব পাৰিছিলোঁ। তাৰপিছত ক'ভিডৰ কাৰণে 0.5% এনহেঞ্চ কৰিলে আৰু শেহতীয়াভাৱে তেওঁলোকে আমাৰ যদি আমি পাৱাৰ ছেক্টৰত আমি ৰিফৰ্মছ কৰিব পাৰোঁ তেতিয়াও আমাক 0.5 ছেক্টৰ আমাক এলাউ কৰিছে। ডেভেলপিং কাণ্ট্ৰিত ইট ইজ চাইন। আজি মই বাহিৰৰ কথা নকওঁ, বহুত ইণ্টাৰনেশ্যনেল কথাবিলাক যদি কৈ দিওঁ তেতিয়া আপোনাক কৈছোঁ বাহিৰৰ কথা কৈছে। আমেৰিকাৰ কথা আমি বহুত ডাঙৰ কওঁ। আমেৰিকাৰ ডেট কিমান আছে আপোনালোকে চাই লওক। আমেৰিকাৰ গোটেই অধ্যক্ষ মহোদয় যিমান তেওঁলোকৰ এছেট আছে তাত ডাবুল। বাকী আপোনালোকে আমি অধ্যক্ষ মহোদয় আমি চবেই যদি আমাৰ নিজৰ ষ্টেটবিলাকৰো চাওঁ, মুখ্যমন্ত্ৰীৰ তালিকাখন দিছে কিমান ডেট ৰেচিঅ'টো আমাৰ কিমান আছে, কিন্তু আমাক বেংকেতো ৰিজাৰ্ভ বেংকেতো এনেই লোন নিদিব। আজি মই ক'লে আমাক লোন দিব নেকি? যদি আমি লায়েবল নহওঁ, আমাৰ এছেট নাথাকে, বেংকেতো আমাক লোন নিদিয়ে। আৰু এইটোও কৈছোঁ যে আমি কেতিয়াও যিটো ৰেচিঅ' বান্ধি দিছে তাত আমি নাযাওঁ। মই এইটো কথা সদনতকৈ ভাল পাইছোঁ যে আমাৰ মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেত যেতিয়া বিত্তমন্ত্ৰী আছিল তেখেতে FRBM এখন আনিছিল আৰু FRBM এখন আনি 30%ৰ পৰা আজি আনি এই পৰ্যন্ত আনিছে। আপোনালোকে জানে চাব যে ডেট ৰেচিঅ'টো এটা সময়ত ইম্বেলেঞ্চ হৈ আছিলে। আমাৰ ফিস্কেল গোটেই ছিষ্টেমটোৱে ইম্বেলেঞ্চ। অসমত ডেট আগতে লোৱা নাছিল নেকি? 2001-2 লোৱা নাছিল নেকি? মই নাম নকওঁ, বাজেট এখন মোৰ আছে, এইখন মোৰ আছে নহয় হাতত। 2-3 বাজেট চাই চাওক আপুনি, চব বাজেট আছে। 2-3 কিমান ডেট আছে চাই লওক, 1-2 কিমান আছে, খালি কম কম। তেতিয়া যে বাজেটখন যেনিবা 10,000 কোটি, ৰেচিঅ' ইজ ছেম। আজি যেনিবা 1 লাখ কোটি, ডেট ইজ দ্য ডিফাৰেঞ্চ, বাট পাৰ্চেণ্টেজ ইজ ছেম। আজি 1000 কোটিত যদি মই 30% লৈছোঁ, ডেট ইজ অলছ' এ মিষ্টেক। কিন্তু আজি যদি মই 1 লাখত লৈছোঁ, পাৰ্চেণ্টেজটো যদি এনহেঞ্চ কৰিছোঁ, সেইটো আমাৰ শুদ্ধ নহয়। গতিকে ফিস্কেল মেনেজমেণ্ট ইজ মেনেজমেণ্ট। গতিকে আমি এতিয়া সম্পূৰ্ণভাৱে আমাৰ ৰাজ্যখনত ফিস্কেল মেনেজমেণ্টটো মেইনটেইন হৈ আছে, বেলেঞ্চ হৈ আছে। সেইখিনি কথা মই আপোনাক কৈছোঁ। আৰু শেষত কৰবিহীন বাজেট, আমি ৰাজ্যখনৰ জনতাক মূৰৰ ওপৰত কৰৰ বুজাই দিব খোজা নাই। সেইটোৱে আমাৰ মূল লক্ষ্য, যে আমি কৰ নিদিয়াকৈ আমি আমাৰ কৰ সংগ্ৰহৰ যিবিলাক লেকুনা আছে, ফুটা আছে, সেই ফুটাবিলাক মাৰিব বিচাৰিছোঁ যে অধিক ৰাজ্যখনত এই সৃষ্ট পৰিৱেশতো ভৱিষ্যতে আমি কৰ সংগ্ৰহ আমি বেছিকৈ কৰিব পাৰোঁ। সেই চেষ্টা আমাৰ জাৰি আছে। আৰু শেষত আৰু বেছি কথা আপোনাক অধ্যক্ষ মহোদয় মই ক'ব নোখোজোঁ। এইখন সদন, এই পবিত্ৰ সদনৰ মজিয়াত পুনৰবাৰ আপোনাক কৈছোঁ যে সদনৰ মজিয়াত আমি ৰাজনৈতিক উত্থান পথান অধ্যক্ষ মহোদয় বহুত দেখি আহিছোঁ, কিন্তু এটা কথা ঠিক, গণতন্ত্ৰত ৰাইজেহে ৰজা। গতিকে প্ৰত্যেকজন ইয়াত নিৰ্বাচিত প্ৰতিনিধিক মই সেই কথাষাৰ আন্তৰিকতাৰে মই বুজিবলৈ কৰিবলৈ চেষ্টা আপোনাক অনুৰোধ জনাইছোঁ যে আজি চৰকাৰ আহিব, নিৰ্বাচিত প্ৰতিনিধিখন আমি আহিম, ভৱিষ্যতে কোনোবা বহিব, চৰকাৰত কোনোবা যাব, কিন্তু এই হাউচ সদায় থাকিব। দিছ হাউচ ষ্টেণ্ডছ ফৰ ইউনিটি এণ্ড ইণ্টিগ্ৰিটি। সিদিনাখন ইছলাম ডাঙৰীয়াই কৈছিলে যে দিছ হাউচ ষ্টেণ্ডছ ফৰ ইনক্লুচিভ পলিটিক্স। মই এইটো কথা আপোনাক কৰোঁ। মই যেতিয়া গুৰুজনাৰ নাম লৈছিলোঁ তেতিয়া মই সেইটো কথাকে মই বহন কৰিছিলোঁ যে গুৰুজনাই কি কৈছিল, টোটেলি পলিটিকেল ইনক্লুচিভনেছ। তাতকৈ আৰু বেছি কথা কিবা ক'ব লাগিব নেকি অধ্যক্ষ মহোদয়? এতিয়া পুনৰবাৰ মই এটা কথা ক'লোঁ, সিদিনাখন সদনত আমাৰ অখিল গগৈ ডাঙৰীয়াই লাভলীনা বৰগোহাঁইৰ নামটো আমাৰ ভুলকৈ আহিছিলে, মই সেইটো এমেণ্ডমেণ্ট আনিছোঁ, সেইখিনি কথাও ক'লোঁ। গতিকে আশা কৰিছোঁ যে আহিব লগা যিখিনি সময় আছে অধ্যক্ষ মহোদয় বাজেটখন, এই বাজেটত সকলো কাৰ্যসূচীতে আপোনালোকে সক্ৰিয় অংশগ্ৰহণ কৰিব লাগিব। মই বাজেটখন প্লেচে কৰিছোঁ, মোৰ সতীৰ্থসকলে ইয়াৰ কাম কাজবিলাক ইমপ্লিমেণ্টেশ্যনটো ভালকৈ তেওঁলোকে কৰিব লাগিব। আৰু আপোনালোকৰ সহযোগিতা, আপোনাৰ সকলো সদস্যৰে মই সহযোগিতা কামনা কৰিছোঁ। আৰু এইখিনি কথাও মই আন্তৰিকতাৰে কৈছোঁ যে আমি পুনৰ আহিবলগীয়া সময়ছোৱা এই আজি বাজেটত আমি যিমানবিলাক আঁচনি আমি দিলোঁ, সেই আঁচনিবিলাকক যিমান পাৰোঁ আমি সেই আঁচনিবিলাক আমি ইমপ্লিমেণ্ট কৰিবলৈ চাম। আৰু পুনৰ মই আত্মপত্ৰৰে পুনৰ ফেব্ৰুৱাৰী মাহত আহিম আৰু কিমানখিনি কাম কৰিম আপোনাক স্পষ্টভাৱে ক'ম। যদি নোৱাৰিলোঁ আঁচনি সেইখিনিও কথা ক'ম। পুনৰবাৰ সকলোৰে সহযোগিতা কামনা কৰি মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ। এটা স্পষ্টীকৰণ, অসমৰ এটা জ্বলন্ত সমস্যা এই যে আজি কৃষিৰ বিষয়ে ক'লে, কৃষিভূমি হাজাৰ হাজাৰ কৃষিভূমি নদীগৰ্ভত বিলীন হৈ গৈ আছে। আজি মডেল হস্পিটেল কৰা হৈছে, সেইটো এতিয়া ব্ৰহ্মপুত্ৰ নদীৰ থ্ৰেটত পৰিছে। গতিকে মই মোৰ বক্তব্যত কৈছিলোঁ যে আমাৰ গৰাখহনীয়া সমস্যা হৈছে মূল সমস্যা। এই ক্ষেত্ৰত বাইদেৱে এটা কথাও নক'লে, গতিকে কিবা এটা ক'লে আমি ভাল পালোঁ আৰু।
অধ্যক্ষ মহোদয় গৰাখহনীয়াৰ ক্ষেত্ৰতো স্পষ্টভাৱে ইয়াত প্ৰায় যথেষ্টখিনি পুঁজি নিৰ্ধাৰণ কৰা হৈছে আৰু মন্ত্ৰী ডাঙৰীয়াই আছেই যথেষ্টখিনি যুৱ মন্ত্ৰী তেখেতে নতুন পৰিকল্পনা গ্ৰহণ কৰিছে আগন্তুক দিনত আপোনালোকে এই ক্ষেত্ৰত ভাল ফলাফল লাভ কৰিব ধন্যবাদ ধন্যবাদ আচ্ছা এতিয়া আমাৰ অলপ এনাউন্সমেণ্ট আছে অহাকালি আমি লাভলিনাৰ ওপৰত এটা প্ৰস্তাৱ ল'লোঁ তেখেতক উৎসাহ যোগোৱা আৰু সফলতা কামনা কৰা সেইটো লৈ যিটো চাইকেল ৰিলেট কথা 7:45 ঠিক কৰা হৈছে লাষ্ট গেটৰ পৰা 7:45 হয় মানে নেহৰু ষ্টেডিয়ামলৈকে গতিকে চবৰে ভাল এটা এক্সাৰচাইজ হ'ব সেইটো ইয়াৰ পিছত আমাৰ কেইদিনমান সদন যিহেতু নাথাকিব DRSC মিটিংখন হ'ব নতুন সদস্যসকলো আছে যাতে সেই মিটিংখনত 23 তাৰিখৰ পৰা আছে সকলো নিজে ল'ব লাগিব নেকি চাইকেলখন যাতে ইয়াত ভাগ লয় আহি পালে চাইকেলখন হয় ছাৰ মই বিচাৰিতো জাষ্ট এটা পৰামৰ্শ দিব নালাগে তথাপিতো মই এটা অনুৰোধ কৰিম অধ্যক্ষ মহোদয় আমি যে ইণ্ডিজেনাছ ডিপাৰ্টমেণ্টটো খুলিছোঁ আৰু অসমৰ বহুত জনজাতীয় লোকৰ সম্পদ আছে প্ৰত্নতাত্ত্বিক আছে বিধানসভাৰ পিছত আপুনি যদি এটা অসম ঘূৰি এই বিষয়ে অকণমান সম্পদবিলাক চাই কি ধৰণে কাম কৰিব লাগিব যিহেতু আপোনাৰ বিধানসভা নাথাকিলে সময়ো থাকিব আপুনি আৰু উপাধ্যক্ষ মহোদয় অলপ অসমখন ঘূৰিলে ভাল হ'ব যাতে আমি নতুন বিভাগটো আগুৱাই লৈ যোৱাত সুবিধা পাওঁ এইটো স্যাৰ অল পাৰ্টি এটা ডেলিগেশ্যন স্পিকাৰৰ নেতৃত্ব গ'লে ভাল হয় মোৰ মতে সব পাৰ্টিৰ পৰা এজন দুজনকৈ লৈ লওঁ নিশ্চয় যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো হাউচত ছাজেশ্যন দিছে গতিকে হাউচৰ যদি চবৰে সমৰ্থন আছে মই ভাবোঁ ইয়াৰ লগতে আৰু 2-এজন বিধায়কক আমি নেক্সট ছেছনত লগত লৈ ফালে মানে টিম এটা বনাই লওঁ কৰিম আৰু যিটো লোৱাৰ আছাম আপাৰ আছামৰ কথা কৈছে সেইটো অত্যন্ত দৰকাৰ মই ভাবোঁ অলপ কমিটি টাইপ কৰি ফালে তুৰত আমাৰ বিধায়কসকলক মানে যাই ফালে ষ্টাডি কৰাৰ কাৰণে ব্যৱস্থাটো কৰা যাব এতিয়া হয় হয় নাই যিসকলৰ চাইকেল আছে এতিয়াতো দোকানো নাই লকডাউনত সেইটো হ'ব আজি ৰাতি আমাৰ এমএলএ হোটেলৰ কোৱাৰ্টাৰত এটা দি দিব লাগে সব কোৱাৰ্টাৰত 126টা চাইকেল দি সকলো হৈ গ'ল এতিয়া সকলৰ কাৰণে লাঞ্চৰ আজিও ব্যৱস্থা কৰা হৈছে দীঘলীয়া হোৱাৰ কাৰণে লাঞ্চৰ গতিকে লাঞ্চৰ যাব সকলোকে কোন কোন চাইকেল কোনে চাইকেল চলাব চাইকেলখিনিটো আনিব লাগিব আমাক যদি কৈ দিয়ে তেতিয়া তেনেকৈ ব্যৱস্থা কৰি দিম কাৰণ বেছিকৈ কিনি দিম নৰ্মেল চাইকেল দেই নৰ্মেল যিখন আমাৰ হয় গতিকে হেৰি চাইকেল নৰ্মেল চাইকেল যিসকলে কালি চলাব আমাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰক খুলি আনিব লাগিব লাঞ্চৰ সময়ত চবে 10জন মানুহ ওলাব গতিকে এতিয়া কৈ দিলে এনেকৈ সুবিধা দিয়ে লাঞ্চৰ সময়ত সকলোৱে সেইটো কৈ দিব এতিয়া সভা আমাৰ সদনখন 4 আগষ্টৰ ৰাতিপুৱা 9:30 বজালৈকে স্থগিত ৰখা হ'ল बड'लेण्ड इंखं टेलिभिजनाव आसाम आयेन आफाद जथुमनि लाइभ 2 जुलाइनिफ्राय